Hello my dear students. সকলোকে good morning. কি খবৰ তোমালোক সকলোৰে? তোমালোকক PW অসমৰ আৰ্টছ চেনেললৈ মই স্বাগতম জনাইছো। মই তোমালোকৰ স্বাধীনতা মেম। আমি যেনেকে দুদিন মান আগত কৈছিলো ন যে ম্যাৰাথন তোমালোকৰ ষ্টাৰ্ট হ'ব যোৱাকালি তোমালোকৰ পল সায়েন্সৰ হল সাগে মেমে ললে হয়নে? নে জিওগ্ৰাফিৰ হল সাগে ন সৰি জিওগ্ৰাফিৰ হল। সো কি খবৰ তোমালোকৰ সকলোৰে? মোক এবাৰ জনাবাচোন। Good morning everyone. Hello. Okay. So তোমালোকে কৰ পৰা চাইছা মোক এবাৰ জনাবা আৰু এক্সাম ফাইনেল কেতিয়া ষ্টাৰ্ট মানে তোমালোকৰ হৈছে নে হবহে সাগে ন কাৰণ এছএছ ফাৰ্স্ট ইয়াৰ তো অলপ দেৰিকে ষ্টাৰ্ট হয় কাৰণ হাই সেকেন্ডাৰী মেট্ৰিক এবোৰ শেষ হোৱাৰ পিছত Hello everyone. Hello, good morning. বৰপেটাৰ পৰা চাইছা ওকে মোৰ বহুত ভাল দীক্ষিতা ওকে তোমাৰ ভালনে দীক্ষিতা বিশ্বনাথৰ পৰা চাইছা 11th মাৰ্চত আছে এক্সাম ওকে হাই মিৰ্জানুৰ তুমি সাগে আমি যে ম্যাৰাথন এনাউন্স কৰিছিলো সিদিনা আছিলা ন সো ডোন্ট ওয়াৰি তোমালোকৰ গোটেইখিনি সিলেবাস কভাৰ কৰিম মই সো ডোন্ট ওয়াৰি চিন্তা নকৰিবা ওকে মৰিগাঁও থেমা আচ্ছা ৰুটিন বিলাকো সাগে ইতিমধ্যে পাই গলা ন আচ্ছা সো সোৱা তোমালোকক মই এখিনি কজে চিন্তা নকৰিবা আজি যেহেতু ম্যাৰাথন তোমালোকে কালিও মেমৰ ক্লাস বহুতে চাইছা গম পাইছাই যে আমাৰ এটা দীঘলীয়া হ'ব তাৰ মাজে মাজে আমি ব্ৰেক লম কথা পাতিম পঢ়াশুনাখিনি কৰিম ৰিপোৰ্ট ৰাইটিং তোমালোকৰ আহিব এবাৰ এক্সামত ওকে কাৰণ এইচএস ফাৰ্স্ট ইয়াৰ ৰিপোৰ্ট ৰাইটিং আৰ্টিকল বা স্পিচ আৰু তোমাৰ লেটাৰ টু এডিটৰ এবোৰ থাকে বা তোমাৰ জব এপ্লিকেশনো আহে জব এপ্লিকেশনো ইম্পৰ্টেন্ট হয় ওকে যোৰহাটৰ পৰা চাইছা ওকে সো ৰুটিন বিলাক পাই গলা ন তোমালোকে সকলোৱে ৰুটিন পাইছা নে নাই আৰু কেনেকুৱা লাগিছে ধৰিলো তোমালোকে মেট্ৰিকৰ পিছত ফাৰ্স্ট ইয়াৰ টু পালা হয় নে নহয় সো ওকে সো এনে পঢ়াশুনা তোমালোকৰ প্ৰিপাৰেচন কেনেকুৱা চলিছে মোক অলপ জনাবাচোন সাপোজ মানে বা স্কুল বহুতে হয়তো স্কুলৰ পৰাই কৰি আছে এইচএস কাৰণ আজিকালিতো হায়াৰ সেকেন্ডাৰী স্কুল বিলাক হলেতো স্কুল বুলিয়ে কম মই বহুতে কলেজৰো হয় ওকে প্ৰিয়া হাই প্ৰিয়া মাজুলী ন তুমি আচ্ছা আমি লাষ্ট ক্লাছতো মেমৰ লগত আমি পাতি আছিলো বলো মাজুলীখন বৰ ধুনীয়া নিশ্চয় কেতিয়াবা ফুৰিব আৰু চাব যাম মাজুলীখন ওকে তাৰ মানে সোৱা আজি মই কি কৰিছো জানানি মই তোমালোকক আজিৰ ক্লাছৰ এজেন্ডাটো আমি যেটো মানে আজি আমাৰ যেটো কয় ন ৰণনীতিটো আজিৰ গোটেই দিনটোৰ মই তোমালোকৰ লগত শেয়াৰ কৰিব খুজিছো কি হল জান মানে মই তোমালোকক কও যে প্ৰথমতে আমি গোটেই চ্যাপ্টাৰস বিলাক কনসেপ্ট ওয়াইজ বুজিম তাৰ পিছত আমি গ্ৰামাৰো লম ৰাইটিংৰো লম যাতে কেনেকে ৰাইটিং বিলাকৰ টেকনিক বিলাক ধৰিলক চাবা মই এটা কথা কও ৰাইটিং বস্তুটো কমন পৰিলে তো বহুত ভাল কিন্তু আমি যদি ফৰমেটটো জানো তাৰ মানে ৰাইটিং সেকশনটো তোমালোকক এক্সামত সোধাৰ মেইন এজেন্ডাটো কি জানানে যে তোমালোকে ফৰমেটটো জানানে নাজানা ফৰমেটটো নাজানিলে আমাৰ প্ৰবলেম হৈ যায় ওকে যে কাৰণ ৰাইটিংত মেইন মেটাৰ কৰে কাৰণ তোমাৰ কন্টেন্ট যিমানে ধুনীয়া নহওক কিয় তোমালোকে যদি ৰাইটিংৰ ফৰমেট ভুল হয় তোমালোকে মাৰ্ক স্কোৰ কৰিবলৈ মানে এক্সামিনাৰ মাৰ্কসটো দিবলৈ টান পায় ওকে সো সেই বস্তুটো তোমালোকক মই দেখুৱাম সো গুটেখিনি কভাৰ হ'ব ডোন্ট ওয়াৰি আৰু মই তোমালোকক ৰিডিং কম্প্ৰিহেনশনৰ ট্ৰিক্স কিছুমান শেয়াৰ কৰি দিম যে কেনেকে কৰিব লাগে কাৰণ মই ভাবো যেহেতু তোমালোকে ক্লাস 10ৰ হয় তো গটিকে অবভিয়াসলি তোমালোকে কম্প্ৰিহেনশন খিনি 10ত পাইছে হয় না সো কেনেকা তোমালোকে একদম excited ne class ৰ কাৰণে যদি excited হয় তেনেহলে লাভ ইমোজি আৰু জুইৰে মোৰ কমেন্ট সেকশনত আমাৰ একদম ভৰাই তোলা যাতে মই গম পাও যে হয় আমাৰ ষ্টুডেন্টস খিনি পুৰা ৰেডি আমি ধুনিয়াকে আজি পঢ়িম গুটে সকলোৱে একেলগে সোৱা আমাৰ ইয়াতে আমি যিমান ট্ৰাই কৰিছো আমি বাইলিংগুৱেল কৰিছো ওকে মানে এছামিজ ইংলিশ দুটাই মিডিয়াম আচ্ছা ইয়াতে কি কয় যে কোন ইংলিশ মিডিয়ামৰ আসামক কোৱাচোন কোন এছামিজ মিডিয়ামৰ আৰু কোন ইংলিশ মিডিয়ামৰ আচ্ছা বহুত মই এটা ব্যাকলগ ক্লাস লৈছিলো 11th তোমালোকৰ কোনোবাই তাৰে আছানে সোৱা মোৰ ক্লাসটো মই দেখাই আছো মই বস্তুখিনি কৈ দিম ডোন্ট ওয়াৰি নোট মেকিংৰ কথাটো কলা ন মই চাই দিম ৰবা এছামিজ মিডিয়াম এছামিজ ইংলিশ ওকে ঠিক আছে
Assamese, okay. ঠিক আছে ঠিক আছে ওকে ওকে বুজি পাইছো ঠিক আছে সো কেনেকুৱা আচ্ছা মাজতে এটা কথা মই তোমালোকক সুধো দেই মানে ধৰি লোৱা এনেকে তোমালোকে কেতিয়াও নাভাবিবা যে মানে কয় না আমি লাষ্ট ক্লাছতো তোমালোকৰ লগত কৈছো যোনে এটেন্ড কৰিছা বা সেশনটো আমাৰ চাইছা যে ক্লাস 11 को हल्के में नहीं लेना है ना নহয় তাৰ মানে 11 টো বহুত ইম্পৰ্টেন্ট হয় কিয় কাৰণ তোমালোকৰ ক্যাৰিয়াৰৰ 11 আৰু 12 টো মেইন মানে ফাউন্ডেশন আৰু এইটো যিমান ষ্ট্ৰং হ'ব তোমালোকৰ আফটাৰ 12 মানে হাই সেকেন্ডাৰী পিছত যদি কোনোবাই ধৰি লোৱা এতিয়া মানে কি কয় যে এসএসসি এক্সাম দিবা বেংক তোমাৰ ধৰি লোৱা বেংকিং টো আফটাৰ গ্ৰেজুৱেচনে যাব তাৰ পিছত তোমাৰ গ্ৰেজুৱেচন কৰিবা তো তাতে মানে তোমালোকৰ বহুতখিনি ইম্পৰ্টেন্ট কি বুলি কয় যে হ'ব তোমালোকক ৰুটিনখন আমি শেয়াৰ কৰি দিছো সুৰজ সিংহা সো প্লিজ তোমালোকে গৈ আমাৰ WhatsApp চেনেলতো পাই যাবা গুটেখিনি ম্যাৰাথনৰ আমি উইকলি দি থাকিম সো তুমি চাই লবা তাতে ওকে মই এতিয়া ৰুটিনখন মনত পেলাব পৰা নাই হিষ্ট্ৰীটোৰ কথাটো ঠিক আছে সো প্লিজ তোমাক মই মানে সাজেষ্ট কৰিলো জয়েন আৱাৰ WhatsApp চেনেল যেটো মই কমেন্টত চাগে আমাৰ পিন কৰা আছে যদি নাই মই আমাৰ টিমক কৈ আছো তেওঁলোকে কৰি দিব সো তোমালোকে পাই যাবা সো এতিয়া কথাটো হল কি তোমালোকে ধুনিয়াকে পঢ়িব লাগে আৰু ইয়াতে সুধিছে আমাক মিৰ্জানৰ হকে যে মেম কমন দিবনে আচ্ছা শুনা মই তোমালোকক এটা কথা ক্লিয়াৰ কে ক যেতিয়া আমি কনসেপ্টটো ভালকে জানো চ্যাপ্টাৰটো ভালকে জানো মিৰ্জানুৰ তেতিয়া আমি যি কোনো কোৱেশ্চন লিখিব পাৰো আৰু যোন ষ্টুডেন্টে এ টু জেড গুটেখিনি পঢ়ে তাৰে কমন পৰে গম পাইছা সো সদায় হিখিনি মানে মই এটা তোমালোকক মাজতে এটা কথা এড কৰি দিও কি জানানে মানে কই নহয় যে আমি পঢ়াৰ এজেন্ডাটো কি হ'ব লাগে নলেজ ওৰিয়েন্টেড গম পাইছা যেতিয়া তুমি বস্তু এটা ভালকে বুজিবা মানে মনত ৰাখিবা তেতিয়া তুমি যি কোনো প্ৰশ্নৰে উত্তৰ লিখিব পাৰিবা বুজি পালা সো মই ভাবো আজি ক্লাছটোৱে তোমাক নিশ্চয় কমনত হেল্প কৰিব সো প্লিজ চাই যাবা মই হেখিনি তোমাক কম ঠিক আছে কিন্তু এনেকুৱা নহয় যে চাবা পৰীক্ষাত ভাল মাৰ্কস কেতিয়াও এনেকে স্কোৰ কৰিব তুমি নোৱাৰা বা তোমালোকক যদি কৈছে কোনোবাই হেতু ভুল হ'ব যে এটা চ্যাপ্টাৰৰ 10টা কোৱেশ্চন চাই যাম মোৰ কমন আহিব একেটা নো কেতিয়াও নাহে তেনেকে আমি মানে প্ৰথমতে চ্যাপ্টাৰ কেটা বুজিম ঠিক আছে তাৰ ব্যাকগ্ৰাউন্ড কি হয় ষ্টৰীটো কি হয় তাৰ সেটিংটো কি কোন এতিয়া মই ল্যাঙ্গুৱেজৰ যদি পার্সপেক্টিভৰ পৰা ক কেনেকুৱা হয় তাৰ ক্যাৰেক্টাৰ কোন কোন ক্যাৰেক্টাৰ আছে হেতু কলো এইবোৰ আমি যেতিয়া জানিম তেতিয়া আৰামছে লিখিব পাৰিম সো আজি মই কি কৰিছো চ্যাপ্টাৰ বিলাকৰ সামাৰি বিলাক কৰাম সামাৰি লগতে চ্যাপ্টাৰটো এক্সপ্লেনেশন লগতে কিছুমান ইম্পৰ্টেন্ট কোৱেশ্চনছ আনিছো আৰু লগতে এখিনিৰ বাহিৰে মই তোমালোকৰ কাৰণে ইম্পৰ্টেন্ট কোৱেশ্চনৰ এটা মানে ক্লাস ডিম আৰু লগতে তাৰ তোমালকে পিডিএফ খিনিও পাই যাবা সো ডোন্ট ওয়ারি WhatsApp লিংক টু ন ৰবা মই তোমালকক মই আমাৰ টিমক কৈ দিম তেওঁলোকে পিন কৰি দি দিব ডোন্ট ওয়ারি ঠিক আছে সো এতিয়া আমি একদম ইম্পৰ্টেন্ট কোৱেশ্চনছ দিম কংকন চিন্তা নকৰিবা আজি লিখিনি তো ইম্পৰ্টেন্টে হয় লগতে মই আৰু এটা তোমালকক ভিডিঅ' ইম্পৰ্টেন্ট কোৱেশ্চন যেটো প্ৰিভিয়াস ইয়াৰত আহিছিলে তাৰ পিডিএফ এটা তোমালকে পাবা সো এইখিনি তোমালকে মোক ট্ৰাস্ট কৰিব পাৰা ওকে থ্যাংক ইউ সুনীল ওকে মই ভাবু তোমাৰ পৰীক্ষা তোমালকৰ সকলোৰে বহুত ভাল হয় কাৰণ এইটো হল আমাৰ হাই সেকেন্ডাৰী তোমালকৰ পুৱা আৰু হয়নে নহয় এক মাহ পিছতে তোমালকে হয়তো এপ্ৰিল মানৰ পৰা সাগে তোমালকৰ স্টাৰ্ট হৈয়ে যাব নেকি এপ্ৰিল মে মানৰ পৰা হাই সেকেন্ডাৰী ক্লাস কাৰণ তোমালকৰ কি কয় যে এইটোৰ পিছতে হাই সেকেন্ডাৰী স্টাৰ্ট হৈয়ে যাব গতিকে মই তোমালকক এটা কথাই কও আজি কেই তাৰিখ আমাৰ 27 ফেব ৰাইট সো মই তোমালকক এটা তোমালকে মোক কিন্তু প্ৰমিস কৰা যে এই 27 ফেবৰ পৰা নেক্সট ইয়াৰৰ 27 ফেবলৈকে তোমালকে যাতে ভালকে পঢ়া-শুনা কৰা ওকে কাৰণ আমাৰ ষ্টুডেন্টস খিনি অসমৰ ছাত্ৰ ছাত্ৰী সকলে এইবাৰ কিন্তু পৰীক্ষাত সকলোৱে টপ কৰিব লাগিব 10 জন বা 20 জনে ৰেংকত থাকে বাকি কিটাই হেনেকেনে গুটেই কিটাই আমি ভাল ৰিজাল্ট কৰিব লাগিব আৰু জীৱনত আমি ভাল মানুহ হ'ব লাগিব আগবাঢ়ি যাব লাগিব ওকে রাইটিং সেকশন চাই দিম মিৰ্জানুৰ ডোন্ট ওয়ারি মই কলুৱে গ্ৰামাৰ রাইটিং সেকশন লিটাৰেচাৰৰ গুটেখিনি সোৱা হ'ব সো ডোন্ট ওয়ারি মই কৈ পেলে দি আছো ৰবা WhatsAppৰ লিংকটো হা
সো ঠিক আছে এতিয়া আমি ক্লাসটো তোমালকে মই স্টার্ট করো ফোকাস করা সো মই ইয়াতে কৈছো যে 90% নম্বৰ নিশ্চিত যদি তোমালকে এই বস্তুখিনি ফলো কৰা তো তাৰ লগতে মই তোমালকক এটা কথা কও যে এই যে ক্লাসৰ যে তুমি আফটাৰ দ্য ক্লাস তোমালকে পিডিএফ খিনি পাবা পিডিএফ খিনিনো কত পাবা পিডিএফ খিনি তোমালকে পাবা আমাৰ ফিজিক্স वाला এপত ओके सो তোমালকে কি কৰিবা প্লে ষ্টৰত গৈ পিডব্লিউ মানে ফিজিক্স वाला এপটো ডাউনলোড কৰিবা ডাউনলোড কৰি তাতে মোবাইল নাম্বাৰটো দি তুমি সাইন ইন কৰিবা যেনেকৈ আমি মিন্ত্ৰা ফ্লিপকাৰ্টত কৰো কাৰণ তোমালোক ভাই আজিকালি লৰাছলে মানে অনলাইন শপিং কৰা ন আমি বাৰু তোমালোকৰ টাইমত হেখিনি অহা নাছিলে আমাৰ তাত সুযোগ তো তোমালকে মোবাইল নাম্বাৰ দি যেতিয়া লগইন কৰিবা সাইন ইন কৰিবা ওটিপি এটা যাব তোমালোকৰ তাত ওটিপি টো যোৱাৰ লগে লগে তোমালকে বেটছ নাম্বাৰ এইচএস ফাৰ্ষ্ট ইয়াৰ বুলি দিবা তাৰ পিছত তোমালকে গুটে ফ্ৰী কে জয়েন হৈ তাতে ফ্ৰী এক্সেস পাই যাবা নোটছ আৰু প্ৰেক্টিস সেটছ আৰু যদিও তোমালকে এই চ্যানেল মানে এপটো যদি ওপেন কৰিব পৰাও নাই প্ৰবলেম হৈ আছে তোমালকে আমাৰ WhatsAppৰ যেটো আমাৰ লিংক মই প্ৰভাইড কৰাই দিম অলপ পিছতে হেতু তোমালকে দিলে ধুনিয়াকে পাই যাবা সো ডোন্ট वरी বঢ়িয়া ঠিক আছে হ'ব ঠিক আছে সো এতিয়া আমি তোমালকে শুনা মই তোমালকক এটা কথা মাজতে এটা খুব ইম্পৰ্টেন্ট কথা মই তোমালকৰ লগত মানে জাস্ট এটা মানে 1 সেকেন্ড লৈ মই তোমালকক কৈছো ৰবা 1 মিনিট আৰু তোমালকে যিমান পাৰা লগৰ বিলাকৰ লগত এই সেশনটো শেয়াৰ কৰি দিয়া কাৰণ সবৰে হেল্প হওক আমি সকলোৱে পঢ়ো আগবাঢ়ো আৰু শুনা মই তোমালকক এটা কথা কও যেহেতু এটু তুমি আমি আজি ক্লাসটো যেনেকে মানে প্ৰত্যেকটা ক্লাসত মানে আমি যেটো সাবজেক্ট পঢ়িম আমি সেইটো ৰিগাৰ্ডিং কথাখিনি পাতিম ओके तमाने तेतिया নহলে মিক্স হৈ যায় ইতিয়া ধুলে মই ইংলিশ পঢ়াইছো তোমালকে যদি চ্যাট বক্সত হিস্ট্রি বা বেলেগ সাবজেক্টৰ আমি কথা পাতি থাকো তেনেহলে তোমালকে ইয়াতে ফোকাস কৰিব নোৱাৰিবা হয়নে নহয় সো গুটেখিনি তোমালকক প্ল্যানাৰ খিনি আমি শেয়াৰ কৰিয়ে দিছো এটু উইকৰ সো পাই যাবা গটিকে তোমালকে কাইন্ডলি মই তোমালকক এটু এটা হাম্বল মানে মোৰ ফালৰ পৰা ৰিকুৱেষ্ট কৰো যে তোমালকে যাতে ক্লাসটোত ভালকে ফোকাস কৰা আৰু নিজৰ মাজত ইমান কথা পাতি সময় নষ্ট নকৰিবা ঠিক আছে ওকে ৰেডি আৰম্ভ কৰো ক্লাসটো thumbs up eta di dia je ma'am ready ঠিক আছে বঢ়িয়া মই চাইছো রুটিন বিলা বঢ়িয়া ওকে সো ফার্স্ট আমার চ্যাপ্টার হল দ্য পোর্ট্রেট অফ আ লেডি পোর্ট্রেট মানে এখন ধৰিলে যে পিকচার এখন থাকে হয়নে তো তাতে তোমার কি হল এই লেডি এগৰাকীৰ ষ্টৰী এটা কোন হয়তে আৰু তে ৰাইটাৰজন হল তোমাৰ খুশৱন্ত সিং আৰু এটা বস্তু মই তোমালোকক এড কৰো যেহেতু তোমালোকে এতিয়া ক্লাস 10 মানে 10th পাস কৰি 11ত পঢ়া সো তোমালোকৰ কাৰণে মানে কয় ন ৰাইটাৰৰ নামটো জনাটো খুব বেছি ইম্পৰ্টেন্ট আৰু পাৰিলে তেওঁৰ ব্যাকগ্ৰাউণ্ড খিনি অলপমান পঢ়ি থৈ দিবা কাৰণ কি কৈছ ব্যাকগ্ৰাউণ্ড খিনি নাজানিলে এটলিষ্ট নামটো জানিবই লাগিব কাৰণ মই তোমালোকক ৰিজনটো কৈছো কি বুলি কৈছে তোমাৰ যেতিয়া মানে তোমালকে এতিয়া আফটাৰ 12 হয়তো বহুতে প্ল্যানিং কৰিছা ইংলিশ লিটাৰেচাৰত বা লিঙ্গুইষ্টিকত তোমালকে অনার্স লবা হয়নি নহয় গ্ৰেজুৱেচনৰ টাইমত আমি তোমালকে এখন সাবজেক্টত অনার্স লব লাগে ন তো গটিকে তোমালকে নিশ্চয় বহুতে লবা তো তাৰ কাৰণে তোমালকে তাতে মানে ধৰিলো তোমালকৰ ৰাইটাৰৰ অথৰৰ নাম বিলাক খুধে সো তোমালকে সাপোজ এই চ্যাপ্টাৰটো যেতিয়া আনসাৰ ৰাইটিং কৰিবা তাতে দ্য পোৰ্ট্ৰেট অফ আ লেডি ৰিটেন বাই খুশৱন্ত সিং এনেকে যদি দি দিয়া তেতিয়া বহুত ভাল হ'ব সো remember the author's name okay খুশৱন্ত সিং okay so এতিয়া আমি আহো ইয়াৰে সামাৰি টোৰ বিষয় যে story টো কিহৰ ওপৰত হয় okay so তোমালকে প্লিজ pay attention মনোযোগ দি শুনা যাতে তোমালকে এক্সামত বস্তুখিনি লিখিব পাৰা okay so এটো হল মনত ৰাখিবা যে এই ষ্টৰীটো কি হয় এতিয়া এই ষ্টৰীটো হল this story is a touching account of the deep bond between the narrator and his grandmother এটা কি হল এই ষ্টৰীটো হল narratorৰ আৰু তেওঁৰ আইতাকৰ এটা মই তোমালোকক কওঁ যে ককা আইতা বুলি ক'লে আমাৰ কেনেকুৱা এটা ফিল হয় তোমালোকৰ নিশ্চয় বহুতৰ মানে ককা আইতাক পাইছা তোমালোকে সো ককা আইতাই আমাক যেটো ধৰণৰ মৰম কৰে তেওঁলোকৰ লগত যেটো এটা বন্ড মানে কেনেকুৱা ধৰিলে আমাৰ মা দেউতাহঁতেও মানে আমাক পিতে গালি পাৰে হয় না নহয় কিন্তু আমাৰ ককা আইতা হল এনেকুৱা এজন মানুহ এনেকুৱা এগৰাকী মানে পুৰুষ বা মহিলা আমাৰ জীৱনত যি জীৱনত আমাক গালি না পাৰে হয়নে পিতাটো দূৰৰে কথা
হয়নে নহয় তো ইমান মানে মৰম গতিকে আমি ককা আইতাৰ লগত যেটো আমি গ্ৰেণ্ড চিলড্ৰেন আৰু গ্ৰেণ্ড মাদাৰ বা গ্ৰেণ্ড ফাদাৰ গ্ৰেণ্ড মানে আমাৰ যিখিনি মানে পেৰেণ্টছ আছে তেওঁলোকৰ লগত যেটো ৰিলেশ্যন হেতু আমাৰ মানে কয় ন লাইফৰ মানে আমাৰ জীৱনত পাবলগীয়া বেষ্ট ৰিলেশ্যন মানে য'ত আমাক অকল মৰম আৰু মৰম তাৰ বাহিৰে একো নাই সো এই ষ্টৰীটোতো হেতুৱে হয় যে কি হল যে বন বিটুইন এটো মনত ৰাখিবা দ্য নেৰেটৰ এণ্ড হিজ গ্ৰেণ্ডমাদাৰ পোৰ্ট্ৰেইং হাৰ এজ আ deeply religious simple strong willed woman okay so yate for literate mane moi jodi tumalok aru eta tricks ko majote je to score mane koi noy well in english tumi ki koribole you have to learn some keywords from that particular chapter without jodi tumalke keyword mane najana suppose etia moi tumalok keneke keyword monot rakhiba hetu koisu etia tumi suppose likhiba examot মানে অলপ আগতে যে মিৰ্জানুৰে নেকি কলে যে মেম কমন কেনেকে হলে কমনৰ টেকনিকটো কৈছো শুনা তো এতিয়া তোমালকে এই লেডি গৰাকীৰ বিষয়ে অলপ গম পালা যে হিজ অথৰ্স বা নেৰেটৰ্স গ্ৰাণ্ডমাদাৰ was a deeply religious simple and strong willed woman এতিয়া আইতাকৰ বিষয়ে আমি কিৱৰ্ড কেটা পালুনে এক্সামত ইউজ কৰিব পাৰা যে she was deeply religious simple and strong willed woman তেখেত মানে খুব মানে মনৰ ফালৰ পৰা তেও মানে খুব মানে দৃঢ় আছিল দৃঢ় প্ৰতিজ্ঞ বুলি যে কয় যে কৰা কামটো আমি কৰিমে মানে খুব মানে মনটো খুব ষ্ট্ৰং আৰু কেনেকুৱা ধৰণৰ ক্ষেত্ৰত তেক ষ্ট্ৰং বুলি কোৱা হৈছে আমি সেই কথাটো ষ্টৰীটো আগবঢ়াৰ লগে লগে গম পাম নিশ্চয় তোমালোকক সাৰ বাইদেউ সকলে স্কুলত বা কলেজত এই চেপ্টাৰটো পঢ়িছা তথাপিও যেহেতু তোমালোকৰ এক্সাম আহি আছে তো মই ভাবো কি তোমালোকক ভালকে মই চেপ্টাৰটো এবাৰ go through korai do the grandmother was a very old short slightly bent and covered with wrinkles with silver white hair scattered mane hol spread suli bilak eneke mukhot spread hoi thake over her pale face okay so eta ki hol ter description to dise the way she looks okay kenukwa teu dekhibole te budha hoy obviously she is a grandmother so mane tekhet boyokhosth hoboi dekhibole short height to khub beshi nasile slightly bent and covered with wrinkles aru budha manu hole amar ki hoy wrinkle pore eneke as bilak pore tumalokor ghot koka aita ase jodi tumi gutte gom pabai she always wore spotless white clothes and continuously told the beads of a rosary okay so teu ki kore তেও মানে বগা কাপোৰ ফটফটিয়া বগা কাপোৰ পিন্ধে কাৰণ আমাৰ তোমালকে গ্ৰাণ্ডমাদাৰ গ্ৰাণ্ডফাদাৰক যদি দেখিছা তোমালকে নোটিস কৰিবাছন তেওলকে হোৱাইট কাপোৰ খুব প্ৰিফাৰ কৰে খুব ক্লিন স্পটলেস মানে যত এটাও দাগ নে বেদাগ ওকে সো তেওৰ কাপোৰজু তেনুকা আছিলে আৰু তেও কি কৰে জানে ৰজেৰি মানে এটা ৰুদ্ৰাক্ষৰ মালা যে হয় এই বিটস বিলাক এনেকে কাউন্ট কৰি থাকে তোমালকে নিশ্চয় নোটিস কৰিছা নিজৰ মানে গ্ৰ্যান্ড পেৰেন্টছক বা বেলেকক বা মুভি সুভিটো সাগে দেখিছা ওকে তো এতিয়া কি হল তেও মানে তেনেকে কন্টিনিউয়াসলি এনেকে প্ৰাৰ্থনা কৰি থাকে এনেকে ওকে ভগৱানৰ মানে chanting কৰি থাকা বুলি কয় হেতু the author humorously remarks that humorously মানে comically okay মানে জমনিত মানে কলে আৰু jokingly মানে she seemed so old that she could never have been young or pretty তাই তেও ইমানে বয়সস্থ বা বুঢ়া যে এই কথাটো মোৰ নালাগে যে তেও কেতিয়াবা খুব ইয়াং আছিল ওকে আৰু প্ৰিটি আছিল মানে এনেকুৱা ধৰণৰ যে তেও আছিল এগৰাকী এতিয়া চাবা মানুহৰ লাইফৰ সাইকেলটো কেনুকা আমি সৰুৰ পৰা লাহে লাহে ডাঙৰ হও আমাৰ ইউথ আহে হয়নে নহয় যেতিয়া আমি মানে যেতিয়া ইয়াং হৈ থাকো তাৰ পিছত আমি লাহে লাহে বুঢ়া হৈ যাও ওকে কিন্তু অথৰৰ এই নেৰেটৰৰ এই বস্তুটো মানে বস্তুটো তেও বুজি পোৱা নাই কাৰণ তেও যেতিয়াৰ পৰা আইতাকক দেখিছে তেও তেনেকেই আছে সো যেহেতু তেনেকে আছে তেনেহলে তেও বিশ্বাস কৰিব পৰা নাই যে তাই তেও হসাকে কেতিয়াবা ইয়াং আৰু বিউটিফুল বা প্ৰিটি আছিল নেকি and she appeared calm peaceful like a winter landscape in the mountains আৰু তেও খুব মানে calm শান্ত peaceful calm and peaceful মানে হল তোমাৰ একদম শান্ত প্ৰকৃতিৰ মহিলা আৰু দেখিলে এনেকুৱা যে winter landscape in the mountain মানে পাহাৰৰ ওপৰত যেতিয়া আমি মানে সেই ঠাণ্ডাৰ দিনত যেতিয়া ল্যান্ডস্কেপ দেখা পাও খুব শান্ত peaceful হয় না তেনেকুৱা ধৰণে তে খুব শান্ত গহীন গম্ভীৰ
ওকে ঠিক আছে কেনেকুৱা বুজি পাই আছা নেক্সট পাৰ্ট to লৈছো in the village the narrator and his grandmother were very close এতিয়া কি হল narratorৰ যেতিয়া parents cityত আছিল তেওঁলোকে মানে তেওঁৰ parents তেওঁ কেইমাহ মানৰ কাৰণে নিজৰ আইতাকৰ লগত থলে ওকে আইতাকৰ লগত থলে তাৰ পিছত তেতিয়া আইতাকৰ লগত তেওঁৰ এটা ভাল এটা গভীৰ এটা কোনে ভাল সম্পৰ্ক এটা গঢ়ি উঠিলে okay তো কি হল ইয়াতে the narrator and the grandmother were very close she woke him up তেওঁ কি কৰে তেওঁ ৰাতিপুৱা 18ক narratorক উঠাই বিছনাৰ পৰা তাৰ পিছত কি কৰে help him to get ready for school because the narrator is a কোন হয় young boy বা he is very little at that time সৰু লৰা এটা তো এটো obviously কথা আমিও স্কুলত গলে আমাক ধুনিয়াকে ৰেডি কৰি দিয়ে okay accompanied মানে তেওঁ সঙ্গ দিয়া him to the temple school okay তো টেম্পলৰ কাখতে মানে এখন স্কুল আছে তেওঁ তাতে 18ক থৈ আইতাকে কি কৰে মানে কাখৰ সেই টেম্পলত বহি স্ক্ৰিপচাৰ্ছ পঢ়ি থাকে fed stale chapatis to the village dog আৰু আইতাক জনী ইমানে মানে she was a generous woman কিয় কলো দয়ালু মহিলা কাৰণ তেওঁ কি কৰে বেছেৰি যেতিয়া আগদিনা ৰাতিৰ সেই বাহি ৰুটি কেইখন তাই মানে লৈ যায় ষ্টেল মানে হল বাহি মানে পুৰণা হৈ যায় যেটো হেতু ফ্ৰেছৰ অপোজিট ষ্টেল চাপাটিস মানে ৰুটি ওকে তো ভিলেজ ডগ বিলাকক তেও খুৱাই তো এইবোৰ অথৰে মানে খুব বস্তুটো মানে মাইন্ড কৰে ঠিক আছে while he attended school এতিয়া অথৰে যেতিয়া স্কুল এটেন্ড কৰে কাৰণ অথৰক তো আইতাকে একেলগে লৈ যায় হয়নে নহয় she sat in the temple reading religious scriptures okay so religious scriptures মানে আমাৰ যে গীতা ভাগৱত কোৰান বাইবেল জি আছে যাৰ হয়নে না বেদ উপনিষদ এইবিলাকক স্ক্ৰিপচাৰ বুলি কয় ধৰ্মশাস্ত্ৰ তো এই ৰিলিজিয়াছ স্ক্ৰিপচাৰ এই কিৱৰ্ডটো তোমালোকে মনত ৰাখিবা যে আইতাকে মন্দিৰত যাই কি কৰে তো তাই কি তেও কি কৰে যে she used to read religious scriptures while the narrator or the author was in school and this period represented the strongest phase of their companionship মানে বন্ধুত্বৰ এই বছৰটো এই সময়খিনি আটাইতকৈ ইম্পৰ্টেন্ট আছিল কাৰণ কয় না যে আমি মানুহ এটা কেতিয়া ভালকে জানিব পাৰো জানানে আমি যেতিয়া মানুহজনৰ লগত সময় একেলগতে মানে আমি কটাও একেলগে আমি থাকো তেতিয়া তোমালোকেও হয়তো বহুতে মামাৰ ঘৰত গলে আইতাৰ লগত থাকি আহাৰ পিছত যেতিয়া ঘৰত আহিব হয় মনটো দুখ লাগে নিশ্চয় হয়নে নহয় যে আইতালৈ বৰ মনত পৰি আছে হয়নে কানচকো পানী উলাই আইতায়ো হয়তো কান্দে যেতিয়া তোমাক মানে ইয়াত সাপোজ তুমি ঘুৰি আহিব হল আৰু 10-15 দিন থাকিলা আইতায় কান্দে তোমালোকেও নিশ্চয় ফেস কৰিছা এইটো বস্তু তো গতিকে এইটো এটা খুব মধুৰ সম্পৰ্ক যে বুলি যদি মই কও আইতাক আৰু নাতি নাতিনীৰ মাজত when they moved to the city এতিয়া কি হল আইতাকক লৈ আইতামাৰ 18ৰ পেৰেন্টস আহি সকলোৱে তেওঁলোকে সিটিত গুছি গল okay their relationship changed as he started going to an English school by bus তো কি হল আগতে আইতাকে ধুনিয়াকে হাতত ধৰি ধৰি এনেকে লৈ যায় okay কিন্তু কি হল যেতিয়া তেও মানে সিটিত গল তেতিয়া তেও এখন ইংৰাজী মাধ্যমৰ স্কুলত এডমিশন ললে আৰু তেও তেতিয়া ট্ৰেভেল কৰিলে বাছেৰে বাছত উঠি তেও স্কুল যায় and she could no longer accompany him or help with his studies তো এতিয়াৰ পৰা আৰু আইতাকে এই সিনটো পুৰা বদলি গল ভিলেজত কেনেকুৱা আছিল আৰু টাউনত সিটিত আহাৰ লগে লগে কি হল জানানে তেওঁলোকৰ ৰিলেশনটো চেঞ্জ হৈ গল আৰু তেওঁলোকে এতিয়া আৰু আইতাকে তাক স্কুলতো থব যাবলগীয়া নাই আৰু তাক হেল্প কৰিবলগীয়াও নাই ওকে এক মিনিট মই কিছুমান কমেন্টস অলপমান লৈছো এক সেকেন্ড মোক দিয়া কি দিছা হেল্ল গুড মৰ্নিং সবে ক্লাসটো কৰি যোৱা এতিয়া দে এপটো তুমি প্লে ষ্টৰত পাই যাবা দে প্লে ষ্টৰত গৈ ফিজিক্স वाला বুলি সার্চ কৰিবা তুমি কি কয় যে মই কলো নহয় প্লে ষ্টৰত যোৱা এতিয়া না লাগে আফটাৰ দা ক্লাস কাৰণ এতিয়া তোমালকে প্লিজ ক্লাসটোত ফোকাস কৰা মই তোমালক এটো কথা বাৰ বাৰ কৈ আছো ৰিপিটেডলি
কিয় কোৱাচোন তোমালোকে ভালকে এতিয়া কৰি লোৱাচোন ক্লাছটো কাৰণ তোমালোকৰ এতিয়াৰ পৰা সিৰিয়াসনেছটো নাহিলে ফাইনেলত ঘপকে পৰীক্ষা দুমাহ আগত সিৰিয়াসনেছ আনিব নোৱাৰা বুজি পালা সো মই তোমালোকক এটা তোমালোকৰ মেন্টৰ হিচাপে তোমালোকৰ মানে কি ক বাইদেউ বুলিও ক'ব পাৰা তোমালোকৰ টিচাৰ হিচাপে মই এটাই তোমালোকক কওঁ যে প্লিজ মই তোমালোকক ৰিকুৱেষ্ট কৰো যে এই মুহূৰ্তৰ পৰা তোমালোকে সিৰিয়াস হোৱা আচ্ছা আমাৰ এই চ্যাটত যোনে চাই আছে সকলো এইচএস ফাৰ্ষ্ট ইয়াৰৰে নে আৰু বেলেগ কোনোবা সোমাইছে আহি কাৰণ 10 আৰু 12 টো মই কমপ্লিট কৰি তেওঁলোকক বিদায় দিলো কামিং হেৰিত আকৌ পাম 12 খিনিৰ কাৰণে বেয়া লাগিছে তেওঁলোকক আৰু লগ নাপাম তেনেকুৱা তেওঁলোকে এতিয়া বাকি বেলেগ লাইনত পঢ়িবলৈ যাব 10 খিনিক 11 12 লগ পাম তোমালোককো আশা কৰিছো মই 12 লগ পাম সো প্লিজ তোমালোকে মোক এখিনি প্ৰমিস কৰা যে মেম আমি এই আজি 2026 27 ফেব্ৰুৱাৰীৰ পৰা আমি সংকল্প ললো যে আমি প্ৰমিস কৰিলো যে ভালকে পঢ়িম আৰু একদম সেকেন্ড ইয়াৰত 90% আনিম এইবাৰটো আনিমে এই পৰীক্ষাটো আনিমে আৰু সেকেন্ড ইয়াৰতটো তো ডেফিনেটলি আনিম কাৰণ এটো হল তোমাৰ একদম ফাৰ্স্ট ইয়াৰটো ফাউন্ডেশন হয় সেকেন্ড ইয়াৰৰ কাৰণে ঠিক আছে সো প্লিজ একদম তোমালোকে এখিনি মোক কিন্তু মই নাম বিলাক চাই গৈছো বিশাল হেলো বিশাল বৰুৱা ওকে সো তুমি যদি মই অলৰেডি চ্যাপ্টাৰটো স্টাৰ্ট কৰিছো সো মই নাম কিটা মনত ৰাখিছো পূজা মিৰ্জানুৰ তোমালোকক কিন্তু মই পৰীক্ষাৰ ৰিজাল্টটো মোক কিন্তু লাগিব জনাব লাগিব কিন্তু দেই গতিকে একদম মই নাম কিটা চ্যাট বক্সত হিমাংশু নায়ন সবৰে মনত ৰাখিম ঠিক আছে তো মই একদম মোক জনাব লাগিব তাৰছত কি হল মই তোমালোকক এতিয়া ষ্টৰীটো লৈ আহো দেই তো এতিয়া কি হল আইটাকে ওকে আইটাকে মানে তেওঁলোক সিটিত গুছি গল she disapproved of western education was unhappy that the school didn't teach about god disliked science subjects and strongly opposed music lessons believing that music was meant for beggars eta aitak hol oloman traditional olop orthodox mane puroni koliya manu to ter mote english medium ot padhatu meaningless there is no use of studying in english medium okay according to the narrator's mother okay তো কি হল তেও ভাবি আছে যে কিয় ইংলিশ মিডিয়ামত পঢ়িব লাগে দৰকাৰ নাই নহয় আৰু লগতে তেও এটো বস্তু বেয়া পাইছে যে তাতে ভগৱানৰ বিষয় নিহিকায় কাৰণ কিয় আমি অলৰেডি চ্যাপ্টাৰটোত গম পাইছো যে she was a deeply religious woman religious মানে কি খুব ধাৰ্মিক আৰু ধাৰ্মিক মানুহে যদি বেলেগ মানুহক লগ পায় তেওঁলোকে যদি ধাৰ্মিক নহয় বা ভগৱানৰ কথা নশুনে নপঢ়ে নাজানে বা বিশ্বাস নকৰে তেনেকুৱা মানুহক পছন্দ নকৰে আৰু তেও মানে এই যে সায়েন্সৰ সাবজেক্ট বিলাক শিকায় ফিজিক্স কেমিষ্ট্ৰি বা জি স্কুলত পঢ়ুৱা হয় এবোৰটো একদম ভাল নাপায় আৰু মিউজিক যে শিকালেতো তেও দেখিবই নোৱাৰে তেওঁৰ মতে মিউজিক হল দুখিয়া মানুহৰ কাৰণে মগনিয়া বিলাকেহে গান গাই পইচা আছে আৰু মগনিয়া বিলাকৰ কাৰণেহে মিউজিক ভাল ঘৰৰ মানুহে ভদ্ৰ ঘৰৰ মানুহে মিউজিক চৰ্চা সংগীত চৰ্চা নকৰে বুলি আইতাকৰ এটো এটা বিশ্বাস gradually lahe lahe ki hol the common bond between the common friendship between them weakened mane lahe lahe teolokor major friendship to ki hol durbol hoi gol to jehetu durbol hoi gol but she accepted the distance peacefully and devoted more time to prayer aru jehetu teo khete constantly pray kore teo mane ki korile janane accept কৰিলে distance খিনি মই হেতুৱে কলো মানে ইমান মানে আমাৰ ককা আইতা হক ইমান sweetest person they are the sweetest person ever in our life okay কিয় মই তোমালোকক কৈছো তেওঁলোকে মানে কেনুকা জানানে তুমি যদি তেওঁলোকক ইম্পৰ্টেন্সও নিদিয়া ন তেওঁলোকে হ'ব দে বাবা হ'ব দে মা একো নাই দে এনেকুৱাতে অন্য মানুহে আমাৰ লগত হেতু কাজিয়া কৰিব আমাক সময় নিদিয়া আমাক ৰেসপেক্ট নকৰা আমাৰ কথা নুশুনা কিন্তু ককা আইতাই কেতিয়াও হে কামটো নকৰে তো এখানে আইতাকেও একসেপ্ট কৰিলে যে হ'ব দে আৰু মেবি হি এতিয়া ডাঙৰ হৈ আহিছে তাৰ এটো টাইম হয় তো হি মোৰ পৰা সেপাৰেট হৈ থাকিব পাৰে আৰু তেও নিজকে ডেভটেড মানে মগ্ন কৰিলে আকৌ তেও প্লেয়াৰ স্টাৰ্ট কৰিলে in the city she found comfort in feeding hundreds of sparrows every afternoon to te city ki kore bohi bohi sparrow bilakok sorai bilakok khana di the bird sat on her shoulders bird ki kore teur kandhot ahi bohe tumi sabason khorot jodi puhonia sorai paisa
খুব মৰম কৰিবাচোন তোমাৰ ইয়াতে কান্ধত আহি বহিব মূৰত উঠি বহিব হাতত আহিব ইমান মানে তাহাতে ফ্ৰী হৈ যায় and head without fear একদম মানে মূৰত কান্ধত বহি ভয়ছয় নকৰে আইতাকক জানে নহয় হাৰ্ম নকৰে showing her kindness and gentle nature এতিয়া এটোৰ পৰা গম পাই যে মানে তেও যে খুব জেন্টেল আছিল আৰু মানে খুব কাইন্ড আছিল তোমালকে চাবাচোন যিবোৰ মানুহৰ কাখত মানে এনিমেল বিলাক তেনেকে আহে মৰমত পঢ়িব মানে উছৰতে মানে খেলিব তেওঁলোক মানে খুব মানে এনিমেল বিলাক কেনেকুৱা তেওঁলোকৰ যদিও ভাষা তেওঁলোকে কথা ক'ব নোৱাৰে বাট তেওঁলোকৰ যেটো সেন্স ন হেতু বহুত বেছি তেওঁলোকে গম পাই যে মানুহক কিয় মানে এইজন মানুহক মৰম কৰিব নেকি হে মানুহবিলাকৰ উছৰ দৌৰি দৌৰি আহে সো এনিমেল বিলাকে খুব এই বস্তুটো বুজি পায় মৰমটো বুজি পায় তেওঁলোকে সিহঁতে মৰম বুজি পায় ওকে এই কিৱৰ্ডছ বিলাক তোমালকে গ্ৰান্ডমাদাৰৰ বিষয় ইউজ কৰিবা ওকে when the narrator went abroad for 5 years abroad মানে বিদেশত যেতিয়া narrator বিদেশত পঢ়িবলৈ গল 5 বছৰৰ কাৰণে she did not show any emotion again কলো যে ককা আইতাহত এনেকুৱা এটা মানুহ জনে আমাৰ ভালৰ বাহিৰে তেওঁলোকক একোৱে নালাগে বলো তেও যাব দিল silently kissed his forehead at the railway station আইতাকে কপালত এটা অথৰক এটা সুমা এটা খাই কিছ এটা কৰি তেওক বিদায় দিলে যে বাবা ভালকে যাবি and continued her routine of prayer with calm acceptance so she accepted that মানে এতিয়া her grandchildren is growing and he has to মানে go to abroad for further studies so she accepted this thing okay তো তেও আকৌ মানে নিজৰ ৰুটিন স্টার্ট কৰিলে after his return she celebrated joyfully by beating an old drum তো তেও কি কৰিলে পুৰণা এটা মানে ফটা ঢোল এটা বজাই তেও মানে খুব ফুৰ্তি কৰিছে and singing songs of warriors but soon fell ill ইয়াতে আহিল তোমাৰ টাৰ্নিং পইণ্ট খুব ইমোশনাল ষ্টৰী যে warrior বিলাকৰ সেই যে যোদ্ধা বিলাকৰ গান গাই আছে কাহিনী পঢ়ি আছে আৰু তেও কি হল লাহে লাহে তেও মাইল্ড ফিভাৰ অলপ জ্বৰ হল তেও বেমাৰত পৰিলে আইতাকজনী and sensed that her end was near আৰু তেও ফিল কৰিলে যে মই সাগে আৰু মানে আইতাকে মানে ভাবিছে আৰু কৈছে যে নাথাকিমে নেকি তেওলোকৰ মনটো খুব দুখেৰে ভৰি পৰিল তেতিয়া she stopped talking to everyone তেও কাৰো লগত কথা পাতা সকলোৰ লগত বন্ধ কৰি দিলে যে তেও নোৱাৰিলে আৰু prayed continuously আৰু pray কৰিলে and peacefully passed away while telling the beads of a rosary আৰু তেনেকে তেও মানে peacefully তেও মানে মন্ত্ৰ মাতি মাতি তেও খপকে মানে ঠুকাই থাকিলে বহুতে কৈছে পিডিএফ টো আফটাৰ দা ক্লাছে পাবা মই তোমালোকৰ লগত এই পিডিএফ টোৰ পৰাই তো পঢ়াই আছো এইটোটো তোমালোকক মই শেয়াৰ কৰিম পাবা বা ক্লাছৰ পিছত পাবা after her death thousands of sparrows gathered around her body in silent mourning মানে হল তোমাৰ mourn কৰা মানে শোক কৰা এটা হল তোমাৰ আছে morning মানে এটো কি ৰাতিপুৱা good morning শুভ প্ৰভাত আৰু এটা হল তোমাৰ morning এটো mourn মানে দুখ প্ৰকাশ কৰা যেতিয়া কাবাৰ কিবা এটা বেয়া হলে বা কিবা নহবলিকে ঘটনা ঘটিলে আমি এটো mourn কৰো শোক কৰা they did not chirp and eat the breadcrumbs thrown to them এটা কি কৰিলে যেহেতু মানে narratorৰ মানে মাকে breadcrumbs bread এনেকে টুকুৰা কৰি কৰি দিলে আৰু এটা মোস্ট ইম্পৰ্টেন্ট কথা যে আইতাকে যেতিয়া মানে তোমাৰ ঢুকালে তিদিনাখন তে গুটেখিনি উল্টা পাল্টা হৈ গৈছে মানে তে প্ৰাৰ্থনাটো ভালকে কৰিব পৰা নাই তেনুকা মানে সিচুৱেশন হৈ গৈছে কাৰণ যেটো তে অন্তিম সময় আহিছিলে অলপ মানে তে হেই হৈ গৈছিল তাৰ পিছত কি হল ব্ৰেড খিনি দিলে and flew away tahate bread khini nakhale and flew away quietly after her corpse carried off mane loi jo ar jetia aitakor mane corpse mane dead body tu mito deh tu jetia loi joa hol sparrow bilake tar pora uri gusi gol
ওকে তো এতিয়া ষ্টৰীটো ভালকে বুজি পালানে তোমালোকে ক্লিয়াৰ হৈছে ষ্টৰীটো বা এহাতে বেলেগ কমেন্ট সেকশনত একেবাৰে কথা চলি আছে ন একদম বিয়নি মেল বহিছে দেখোন একেবাৰে ঠিক আছে সকলোৱে বুজি পাইছানে নাই মই সুধিছো তেতিয়া তোমালোকক মই গম পাম হয়নে নহয় বঢ়িয়া পাৰিবানে লিখিব বনাই কোৱেশ্চন আনসাৰ আহিলে এতিয়া এই চেপ্টাৰটোৰ পৰা এতিয়া মই ভাবো তোমালোকে কমন পাই গলা আৰু কাৰণ চেপ্টাৰটো বুজাটোৱে হল কমন গম পাইছা ওকে চেপ্টাৰটো বুজি পালেহে তোমাৰ কমন পৰিব এক্সামত ৰিধি নন্দী আমি তোমালোকক সাগে কালি তা স্যাৰ হতে ক্লাস আনিছিলে তোমালোকে গোটেইখিনি গম পাবা ডোন্ট वरी yes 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 সো মই এটা কথা কও মানে মই তোমালোকক এটা কথা কও হা মানে কমনটো পৰিলেতো বহুত ভাল কিন্তু তোমালোকে তাৰ মানে কমনৰ মানে এটা মই টেকনিক তোমালোকৰ লগত কও কি জানা বস্তুটো কেনেকুৱা যেতিয়া তোমালোকে কি সুধি আছে প্ৰশ্নটো জানিবা ন তেতিয়া যিকোনো হেইটো টপিকৰ লগত ৰিলেটেড যিকোনো বস্তুৱে লিখিব পাৰিবা ঠিক আছে মই হেইটোৱে তোমালোকক কও সপোজ এনুকা মই তোমালোকক যদি অসমীয়াত বস্তু এটা কও সপোজ এনুকা তোমাৰ কি খবৰ বা তোমাৰ ভাল নে দুটা বস্তুটো এটা তোমাক দুটা কোৱেশ্চনটো তোমাৰ খবৰটোৱে সুধি আছো ন মই তো তুমি হেতু এতিয়া যদি মই পঢ়ি আছিলো তোমাৰ খবৰ কি মই লিখিম খবৰ ভাল আহিল পৰীক্ষাত তোমাৰ ভাল নে কি হ'ব এটো তুমি কমন নপৰিল মোৰ বুজি পাইছানে বস্তুটো কি হ'ব মোৰ এতিয়া এটো কমন নপৰিল মই পঢ়ি আহিলো কোৱেশ্চনটো তোমাৰ কি খবৰ ভাব মুখস্থ কৰিছিল উত্তৰটো মোৰ খবৰ ভাল প্ৰশ্নটো আহিলে তোমাৰ ভাল নে হৈ গল পেনিক হেতু নহয় প্ৰশ্নটো বুজা ও ইয়াতে দেখোন দুটা কোৱেশ্চনত মোৰ খবৰটোৱে সুধি আছে এক্সাম্পল দিছো দে তোমাৰ খবৰ কি পৰীক্ষাত নাই কোৱেশ্চনটো আই এম জাস্ট গিভিং ইউ দা এক্সাম্পল যাতে তোমালোকে বুজি পোৱা পইণ্টটো বুজি পাইছানে কাৰণ আমি বস্তুবিলাক জানিব লাগিব ন তেতিয়াহে কাৰণ এতিয়া তোমালোকে 11 12 হয় ভাই তো গটিকে তোমালোকে অলপ বস্তুখিনি মানে কয় ন মানে এটা আন্ডাৰষ্টেণ্ডিং ডিপ আন্ডাৰষ্টেণ্ডিং লাগিব ওকে তো এতিয়া ইয়াৰে কিছুমান ইম্পৰ্টেন্ট কোৱেশ্চনছ যিবোৰ মই ভাবো ইম্পৰ্টেন্ট অলৰেডি মই তোমালোকক কৈছো এইকিটাটো এইকিটা আৰু আহিব মই দিম তোমালোকক এতিয়া কাৰণে এইকিটা চোৱা আচ্ছা তোমালোক কোন কোন স্কুলৰ হয়নো স্কুল কলেজ কি নামবিলাক দিয়াছোন এবাৰ মই অলপ পানী খাও ৰবা কোন কোন স্কুলৰ কলেজৰ নামবিলাক লিখাছোন Samata High Secondary School, SPHS Dhubri, okay. Tezpur Academy HS, Bikai College Dhubdhar, Bikali, sorry, de. Nalbari Commerce College, Gwalpara District Naharkatia, Jorhat Tiok Girls High Secondary School, Soigao, Nogao, Kamrup Zatio Bidyalaya, okay. আঞ্চলিক ওকে নামবিলাক পটাবত যাইছেন PW বিদ্যাপীঠ পাঠশালা বৰপেটা ও বিদ্যাপীঠৰ কোনোবাই চাইছা নেকি ঠিক আছে আসাম একাডেমি তাৰপিছত ওৰিয়েন্ট ফ্লাৱাৰ সিনিয়ৰ সেকেন্ডাৰী বিশ্বনাথ চাৰিআলিতে GC ইউনিভাৰ্সিটি এখন GC ইউনিভাৰ্সিটি মানে কলেজখনৰ নাম কি মানে এতিয়াতো তোমালোকে ইউনিভাৰ্সিটিৰ আন্ডাৰত আহা নাই বাৰু তোমালোকেতো এতিয়া ইউনিভাৰ্সিটিৰ আন্ডাৰত আহা নাই আফটাৰ 12 আহিবা ছয়গাঁও ওকে ঠিক আছে PM গুৰুকুল HS স্কুল আসাম একাডেমি ও মিৰ্জানুৰ তুমি আসাম একাডেমি নলবাৰীৰ ওকে নগাঁওৰ হিমাংশু
আজাৰা বোকাখাত ওকে কোনবা কৈছে মেম আপুনি সানিয়া নে নাই মই চিনি নাপাও কোনবা বেয়া নাপাবা ৰিয়েলি সৰি নগাঁও ওকে ঠিক আছে পশ্চিম ধেমাজি সিনিয়ৰ সেকেন্ডাৰী স্কুল সুমিত্ৰা হাই সুমিত্ৰা এই অলপ আগতে জয়েন কৰিলা চাগে ন ক্লাসটো ঠিক আছে বাৰু আৰ্য বিদ্যাপীঠ ও আৰ্য কলেজ আমাৰ হেৰি ঠিক আছে গুৱাহাটী তেজপুৰ হেমৰথ দত্তা চৌধুৰী সিনিয়ৰ সেকেন্ডাৰী স্কুল বৰপেটা ওকে একদম 27 মানে গুটেই আমি অসমত যাম এবাৰ জাগাই যাম ঠিক আছে এইবাৰ যত যাব মাৰ থাকিলে আমি সবতে যাম তোমালোকক লগ পাম আৰু তোমালোকে যেতিয়া বাটে ঘাটে দেখা এবাৰ মাত এখাৰ দিবা কাৰণ তোমালোকে মোক চাই আছা মইতো তোমালোকক স্ক্ৰিনৰ হিপাৰে আছা হয়নে মোক কেইখনটো দেখা নাই সো লগ পাব মোৰ বহুত ইচ্ছা হয়নে নহয় সো নিশ্চয় লগ পাম তো আমি কোৱেশ্চন খিনি চা সো মেনশন দ্য অড ৱে ইন হুইচ দ্য অথৰছ গ্ৰাণ্ডমাদাৰ বিহেভ জাস্ট বিফোৰ शी ডাইড এতিয়া মানুহৰ যেতিয়া মানে লাষ্ট মোমেন্টটো আহে ন এটা বহুত বেলেগ ধৰণৰ এটো সিচুৱেশন হয় just before the day the grandmother died a change came over her তো তেওঁৰ তাতে এটা চেঞ্জ আহিলে নিশ্চয় আমি সকলো ডিস্ট্ৰিক্টত যাম প্লিজ ফোকাস অন দা আনসার তো she did not pray হিদিনাখন তেওঁ প্ৰে কৰা নাছিলে মানে ইমান তেওঁৰ গাটো ইমান বেয়া হৈছিল আৰু যেতিয়া আমাৰ বেছি গা বেয়া হয় ন তেতিয়া আমি সাবাসন কামবিলাক ভালকে কৰিব নোৱাৰো she rather collected the women of the neighborhood took an old drum কিন্তু তথাপিও তেওঁ কি কৰিলে যেহেতু নাতি বিদেশৰ পৰা আহি পাইছে গাঁৱৰ ওচৰৰ গোটে মহিলাখিনিক মাতি পুৰা ঢোলক বজাইছে এটা মানে এটো বাহিৰৰ ষ্টৰী হয় বাহিৰৰ ষ্টৰী বিলাকৰ এই ঢোলক বজাই নহয় মহিলা বিলাকে কিবা সেলিব্ৰেশনৰ কাৰণ আৰু তেওঁলোকে এই ওল্ড ড্ৰাম মানে ঢোলক তাৰপিছত গান গাব ধৰিলে ৰবা মই সেইটো দিদু হা 1 মিনিট magic tool use কৰিম ৰবা তোমালোকৰ কাৰণে okay তো old drum বজালে আৰু গান গাব স্টার্ট কৰিলে তো নেক্সট মর্নিং কি হল she was taken ill due to a overstraining তো তেওঁৰ মানে ইমান কষ্ট হৈছে কষ্টৰ অত্যাচাৰত তেওঁ বেমাৰত পৰিলে and she had a mild fever The doctor said it was a mild fever and will go away, but the grandmother thought differently. কিন্তু grandmother doctor কৈছে ভাল হৈ যাব কিন্তু grandmother কৈছে নহয় my end is near মানে মোৰ শেষ সময় আহি পাইছে She told everyone that her end was near and she would spend the last few living moments in prayer. কৈছে মই অলপ last time খিনি মই অলপ pray কৰো দিয়া তেনেকে ক'লে একদম নোট কৰি লব পাৰা ফটো মাৰিও লব পাৰা মই এক্সপ্লেইন কৰিম 1 সেকেন্ড সাইড দি দিম ৰবা 1 মিনিট দে মিৰ্জানো ৰখি দিবা She laid peacefully in bed praying and soon her lips stopped moving তো তেওঁ প্ৰে কৰিছে লাহে লাহে তো লিপস দুটা কাম কৰা বন্ধ হৈ গল পুৰা মই কোন নিথৰ হৈ গল She passed away peacefully আৰু তেনেকে তেওঁ মৰিলে এতিয়া তুমি যদি লাগে স্ক্ৰিনশ্বট এটা লৈ লব পাৰা লৈ লোৱা মই সাইড দি দিছো দিয়া লৈ লোৱা ঠিক আছে লিখি লোৱা নিজৰ কথা একদম মোৰ একো প্ৰবলেম নাই মই লিখিলে ভালে পাও লিখিলে আমাৰ বহুত বস্তু মনত থাকে আচ্ছা লিখাৰ মাজতে মই এটা কথা কও দে মই যদি স্ক্ৰিনৰ আগত আহিছো মোক কৈ দিবা প্লিজ দে কমেন্টত কাৰণ কোনোবা যদি লিখি আছে প্ৰবলেম হ'ব পাৰে এটা কথা কও এই কোনোবাই কৈছে যে নোট কৰি তো হেতু কলো আনসাৰ কিবা এটা এই মাত্ৰ ৰাইটিংৰ ওপৰত কিবা এটা ক'লে কি ক'লে কোৱেশ্চনটো মই পাহৰি গলো নহয় এবাৰ দি দিবা মেম বনাই লিখাৰ কিবা এটা সুধিছিলে নেকি কোনবা এটা প্লিজ কোৱেশ্চনটো কোৱা মই এবাৰ বুজাই দিও বনাই yes নেকিবুৰে সুধিছে নে নেকিবুৰ জামান মেম বনাই লিখিব নোৱাৰো কি কৰ শুনা নেকিবুৰ মই এটাই তোমাক সলিউশন দিও সকলোকে দিও
ঠিক আছে অ মিৰ্জানো নেকিবে মুখে সুধি আছে নেকি তুমি মোক উত্তৰটো দিব দিয়া ৰবা মানে কথাটো হল কি তোমালোক সকলোকে কৈছো প্লিজ মন দি শুনা জুনে জুনে বনাই লিখিব মানে নোৱাৰো এই বস্তুটো যে কৈ আছা প্ৰথমতে তোমালোকে কি কৰিবা চেপ্টাৰ খিনি পঢ়িবা আমাৰ আগৰ প্ৰায় মানে কি জানানে ল্যাঙ্গুৱেজ সাবজেক্টটোক আমি যিকোনো ল্যাঙ্গুৱেজে হওক দে এটো এটা ইংলিশ মোৰ সাবজেক্ট মোৰ ডমেইন সো মই কম এটো মানে মই ভাবো মই এটো বিষয় কব পাৰিম যে কেনেকুৱা কোৱাচোন আমি ভাবো কি সাহিত্য এখন লিটাৰেচাৰ এখন মুখস্থ সামাৰিটো জানো নহয় লিখি থৈ আহিম আৰু হেতু নহয় তোমালোকে চেপ্টাৰটো ভালকে পঢ়িব লাগিব ইম্পৰ্টেন্ট কিৱৰ্ডছ খিনি যদি নেকিবোৰ তুমি এই মাত্ৰ আহিছা আগৰ পৰা অলপ এতিয়া ম্যাৰাথনটো হেক কৰি আগৰ পৰা এইখিনি এবাৰ চাবা ইয়াৰ আগৰ পাৰ্টটো মই কিৱৰ্ডছ বিলাক মনত ৰাখিব লাগিব এই কোৱেশ্চনটোৰ কনটেক্সটত সাপোজ এই কোৱেশ্চনটো পৰীক্ষাত আহি গল যে ডেসক্ৰাইব দ্য লাষ্ট মোমেন্টস অফ দ্য অথৰছ গ্ৰান্ডমাদাৰ এনেকে আহি গল ইয়াতে মানে আলটিমেটলি কথাটো সুধিছে কি মানে কেনেকুৱা অড ৱে আৰু হাউ ডিড शी বিহেভ in her last moment okay তো এটো তুমি কি কেনেকে লিখিম আমি এ বনাই লিখা বস্তুটো কও যে তুমি প্ৰথমতে লিখিবলৈ যে just before the day the grandmother died a change came over she didn't pray তেও প্ৰাৰ্থনা কৰা নাছিলে she did not pray আমি মানে কি সেন্টেন্স বিলাক আমি জানিব লাগিব নহয় কোনটো নেগেটিভ হয় কোনটো পজিটিভ হয় did মানে কি এটো past tense নহয় এটো তাৰ পিছত তোমাৰ প্ৰেয়াৰ তোমাৰ ডু ডিড ডাজৰ পিছত v1 আহে v2 নাহে তাৰ পিছত তেও কালেক্ট কৰিলে কি কৰিলে ওমেন বিলাকক গ্যাদাৰ কৰিলে মাতিলে আৰু মাতি তেও কি কৰিলে এটা ওল্ড ড্ৰাম লৈ গান গালে এই কিৱৰ্ডছ খিনি তোমালোকে লিখিব লাগিব ঠিক আছে তোমালোকে বস্তুটো মুখস্থ কৰিব লাগিব মুখস্থ তেতিয়াহে পাৰিবা আৰু লিখি লিখি কৰিবা বহুতেকে এনেকে কৰা না যে প্ৰশ্ন উত্তৰ এবাৰ পঢ়িলি মই একদম খাটাং পৰীক্ষাত পাৰিম এনেকুৱা হয় নে নহয় তোমালোকৰ মোক কোৱাচোন মই জানো তোমালোকৰ আমিও কেতিয়াবা ফেস কৰিছিলো দে তাৰ মানে কি কৰো বিৰাট মানে ওভাৰ কনফিডেন্ট আৰু দে এনা মইতো মোৰ ব্ৰেইনটো একেবাৰে কম্পিউটাৰ মই একবাৰ পঢ়িলে মই দুনিয়াকে লিখিম ও পৰীক্ষাৰ এক্সামত বহিলো এটো স্পেলিংটো ই হবনে এ হব কি আছিল এটো আৰু এই ওয়ার্ডটো আছিল নে নাছিলে গুটে কনফিউজন হয় নে নহয় তোমালোকে মোক কোৱাচোন হয় না এই প্ৰবলেমটো হয় নে কি আছিল স্পেলিংটো ই হবনে এ হব এ ভগৱান ব্ৰেভ স্পেলিংটো আৰু পৰীক্ষাত তুমি চাবা দে মই এটো কোৱা নাই যে ব্ৰেভ স্পেলিংটো নাজানিবা নেকি হা হেতু নহয় তাৰ মানে পৰীক্ষাত হলে তোমাৰ জানা বস্তুটো বিআৰএ ভি ব্ৰেভ একদম জানো পৰীক্ষাৰ আগতো জানো উলাই আহাৰ পিছতো তো জানো কিন্তু পৰীক্ষা হলে বিআৰএ ভি হবনে বিআৰএ BRAV এনে ই হয় না কনফিউজনটো একদম আমিও পাইছো এই প্ৰবলেমটো হা একদম ইয়েস ওয়ার্ড পাহৰি যাও এটোতো আৰু মানে কমন হয় নে নহয় আৰু কাটিলো আৰু লিখিলো এনেকুৱা মানে আমাৰ বহুত প্ৰবলেম হয় সো এই প্ৰবলেমটো নহবৰ কাৰণে মই এটাই কও উপায় হেতু হল তোমালোকে প্ৰশ্ন উত্তৰ বিলাক মুখস্থ কৰি প্লিজ স্টার্ট রাইটিং at home okay প্ৰশ্ন উত্তৰবোৰ মুখস্থ মানে কৰি লিখা তেতিয়াহে বস্তুটো মানে হ'ব কাৰণ মই ক'ব গলে ন লিটাৰেচাৰখন টাফ হয় যদি ভালকে নপঢ়া মাৰ্ক স্কোৰ কৰিব আৰু যদি ইজি হয় যদি ভালকে পঢ়া আৰু মই এই টেকনিক বিলাক যে দিলে এবোৰ কৰিবা হা তো মানে এই ওয়ার্ড বিলাক যে মানে এই বস্তু বিলাক যে ইয়াতে চাবা তুমি বলে মুখস্থ কৰিলা জাস্ট বিফোর দা ডে গ্র্যান্ডমাদার ডাইড আ চেঞ্জ কেম ওভার হার এনেকে তুমি ভাবিলা ই রাম দা গ্র্যান্ডমাদার দা জাস্ট বিফোর দা ডে গ্র্যান্ডমাদার ডাইড আ চেঞ্জ এই চেঞ্জৰ পিছত কি আছিল ওয়ার্ডটো ইস এই ভগৱান মই পাহৰিলো দেখোন কি কৰো কোনে যে মেম মই লিখি বঢ়িয়া লিখি মুখস্থ কৰিবা লিখে চাবা লিখিলে আমাৰ বস্তুটো ক্ৰিয়েটিভিটি বাঢ়ে So it is writing main लिख कर पढ़ो okay great smart day तुम्हारे great बढ़िया इमान तुम्हारे खूब इमान response दिए सब पढ़ी ऐसा खूब ভাল লাগিছে তে ऐसे शास्त्रीय एवर ভাল হবো mention the way in which the sparrows express their sorrow মানে দুখ when the author's grandmother died it is sparrow বিলাকে কেনেকৈ দুখ প্ৰকাশ কৰিছিল আইতাকজনী যেতিয়া মৰিলে একদম ঠিক আছে আহি আছে আগতে মোক লিটাৰেচাৰ পাৰ্টটো হেক কৰিব দিয়া in the evening the author and his family members went to grandmother's room to take her for the last rites তো ঠিক হল যে আইতাকজনী মৰিলে আইতাকজনী মৰাৰ পিছত লাষ্ট ৰাইট মানে শেষকৃত্য
যেতিয়া মানুহ এজন মৰে আমাৰ কি কয় মানে লৈ যায় ন শ্মশানলে funeralত they saw thousands of sparrows sitting scattered মানে spread হয় on the floor near her আইতাকৰ কাষত গোটেই স্পেৰো বিলাক হাজাৰ হাজাৰ স্পেৰো বহি আছে they were silent আৰু হিহতে খুব একো শব্দ কৰা নাই they were not মানে একো making any sound একো শব্দ মুখেদি কৰা নাই তো হিহতে silent হৈ আছিল the author's mother offered them some bread but the sparrows took no notice মানে হেই হল মানে ঘুরিয়ে নাছালে after the grandmother's body was taken away the sparrows flew away quietly han jetia aitakor dead body to loi jua hol tar pisot ki hol sparrow khini uri gusi gol thus the sparrows mourned her death and paid a silent tribute to the grandmother aru enekoi mane hihote sparrow bilake nijor dukh prakash hok prakash korile ঠিক আছে ক্লিয়ার বুঝি পাইছা বুঝি পাইছা মানবী গোপাল বুঝি পাইছা সুনীল মির্জানুর কি হল সবরে Okay, so metia boria ঠিক আছে next question at jao next hol the author's grandmother etia tumalokok moi eta kotha ko heri ki boli koy literature part 2 marks or thakibo aru 6 marks or long question o thakibo ha to tumaloke hei mote prepare hoa beshi bhal okay so the author's grandmother was a religious person true she was religious indeed what are the different ways in which we come to know this ami kun bilak points mane gom pau je she was a religious woman okay so here etu tumar long question at ahibo eneke dhorno khudibo ami ikhini mane likhibo explain koribo labo je etu 6 marks hoy to at least 100 ba 120 words er bhitor likhile bhal great the author's grandmother was a truly religious lady to etia tumalke mindot bohai lo bostutu je authoror jodi grandmotheror mane religiousness or uporat kiba ta proshno hude ba mane describe the author's grandmother eneke jodi ahe ami ei point pilak add korim je she was a truly religious lady bonai keneke likhe hikai asu she hobbled about the house in her spotless white clothes hobble mane te eneke khuri fure gote ghor tut teo mane ঠিক আছে বগা ঠেকঢেকিয়া কাপোৰ পিন্ধি তেও ঘুৰি ফুৰে বুজি পালানে তেও বগা শুদ্ধ বগা কাপোৰ পিন্ধি ঘুৰি ফুৰে বুজি পাইছা ওকে তাৰ পিছত পিডিএফ পাই যাবা মই ক'ত আছিলো she hobbled about মানে তেও কি কৰি যেহেতু তেও বুঢ়া তেও বহুত গাৰ বিষ তেও এনেকে লাহে লাহে আমাৰ আককা আইতা বিলাকক দেখিছে না আমি যেনেকে দৌৰি দৌৰি যাও এনেকে ককা আইতাই তেনেকে নৰে খুব লাহে লাহে গাৰ বিষ থাকে ভৰিৰ বিষ থাকে খুব লাহে লাহে গোটে ঘৰটোত অলৱে ঘুৰি ফুৰে always counting the beads of a rosary reciting prayer mati mati teo lahe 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 gute ghorkhonot khuri fure ঠিক আছে মই দিছো সাইড when the author was in the village with her jetia authore aitakor logot gaut asil he would always find her saying morning prayers while she bathed him mane ga dhwar homoy mane mantra mane prarthana gai thake dressed him in the hope that her grandson would learn them by heart eta tumalokor kokaita jodi ase tumalke gom paba je তেওলোকে খুব আমাৰ জিলো আমি যেটো অসমীয়া মানুহ বিলাকৰ কি কৰে নাম গাব ন কীৰ্তন ঘোষাৰে দুফাকি গাই দি পেলে মানে তেওঁলোকে বিচাৰে যে আমাৰ তাত সেই বস্তুখিনি আহে আমি শুনি শুনি শিকো বহুতে গায়ত্ৰী মন্ত্ৰ গাই শুনাই ল'ৰা ছোৱালীক হয়নে নহয় যাতে তেওঁলোকৰ এটা ৰিলিজিয়াছ এটা কোন হয় থিংকিং এটা বা মাইন্ডত এটা মাইন্ডসেটটো বনে তেনেকে the grandmother would always go to the village school
with her grandson because the school was attached to the temple. School khon temple or kakhote asile attached. There, while the children were taught, the grandmother would sit inside the temple and read scriptures. Yet scriptures or jagat tumalake religious scriptures o likhi dia. Mo kolu nohoy eneke likhle teacher examiner pagol hoy jabo gote bole ba ইমান মানে ধুনিয়া ওয়ার্ডত লিখছে কিয়া লিখা হে বাচ্চনে তেনেকে কব রিলিজিয়াস ওয়ার্ডটো এড কৰি দিয়া বা নিলিলেও হলহেতেন মই কলো আৰু এনে লিখি থাকি মানে লিটারেচার বস্তুটো তেনেকুৱা লিখি থাকিলে এটু ওয়ার্ডো দি দিব পাৰি নেকি তেনেকে মানে আহি থাকে বস্তুটো আইডিয়া বুজি পাইছা Later, when they moved to the city and the author got busy in his education, she started devoting her time to prayers. So, te prarthana koribo thoriলে, she always found her lips moving in silent prayer and her hands counting the beads of her rosary. Ar te khoday prarthana kori te rosary tut mane enake mane khuri thake. Hatkhon mane te gai thake. She was doing the same when she went to receive him at the station aru jetia station receive koribo goisil tetiao asile when he came back jetia khuri ahar time station tetiao prarthanai kori asile even the moments of her life were spent praying rather than talking to her family members aru mane gutei jitai jibontor samoy khini প্ৰাৰ্থনা কৰি কৰিয়ে গল ইমান সাগে ঘৰৰ মানুহৰ লগতে কথা পাতা নাই যিমান আইটাকে প্ৰাৰ্থনা কৰিছে তো হেতু কনটেক্সট we can say that she was a truly religious woman কোনোবাই যদি ফটো মাৰিব খোজা মাৰি লোৱা ফটো মাৰিব খোজা মাৰি লোৱা হৈ যাব এটো লং কোৱেশ্চনে হয় ন হৈ যাব শুনা মই তোমালোকক আৰু এটা ইম্পৰ্টেন্ট কথা কও দে ওয়ার্ড কাউন্টিং তো কিন্তু ভেরি ভেরি ইম্পর্টেন্ট কোনবাই যদি 2 নম্বৰৰ কাৰণে হা এক ধাৰাপাত লিখি আছে নম্বৰ নিদিয়ে কিন্তু সদায় ওয়ার্ড লিমিট মাইন্ডত ৰাখিবা 2 মার্কসৰ কাৰণে 30 to 40 words for 6 marks 100 to 120 words কোনবাই যদি তাৰে 200টা ওয়ার্ড লিখা ডাঙৰকে লিখা 2 পেজ তেতিয়া কিন্তু টাইমে ওয়েস্ট হ'ব তেতিয়া সময় নষ্ট হ'ব ওয়ার্ড কাউন্টিং তো বহুত বেছি ইম্পর্টেন্ট হয় বহুত বেছি ইম্পর্টেন্ট লিখা সুনীলকে ধুনিয়াকে বুজাইছে মানে থ্যাংক ইউ সুনীল মই আশা কৰো তোমালোক সকলোৰে যাতে মোৰ এক্সপ্লেনেশন খিনি ক্লাছটোৰ পিছত খুব বেছি হেল্প হয় আৰু সকলোৱে 90 পোৱা 80 পালে তো আমাৰ লেটাৰে তো মই ভাবো যে গুটেই কিটাই যাতে লেটাৰ মাৰ্কস পোৱায় 80 পৰা আমাৰ লেটাৰ ধৰে হয় নে নহয় তো মই আশা কৰো আজি জুনে চাই আছা সকলোৱে 90 স্কোৰ কৰা ইংলিশত ওকে সো তোমালোকৰে বহুত শুভকামনা আৰু আশীৰ্বাদ মোৰ ফালৰ পৰা কোনোবাই যদি ব্যাকলগৰ কথা কৈছা না ব্যাকলগৰ নোটছখিনি মই প্ৰভাইড কৰাই দিম দিয়া লগতে তোমালোকে আজি মানে মই গুটে সিলেবাসখনে আনিছো তোমালোকৰ সাকে 10 মার্কস টু স্পিকিং হেৰি ওপৰত হ'ব নেকি মানে স্পোকেন ইংলিশৰ ওপৰত 90 মার্কসৰে এক্সাম হ'ব আচ্ছা তোমালোকৰ কিবা হাফ ইয়াৰলি কিবা এক্সাম হৈছে নে স্কুলত এতিয়ালৈকে হাফ ইয়াৰলি বা টেষ্ট কিবা হৈছে নে পৰীক্ষা পাতিছে নে হৈছে নে পৰীক্ষা তোমালোকৰ আৰু যদি হৈছে কেনেকুৱা স্কোৰ কৰিছা তাতে কিমান আহিছে হৈছে ন হাফ ইয়াৰলি হৈছে ন ওকে হাফ ইয়াৰলি কিমান 90 হৈছে তো তোমালোকৰ হাফ ইয়াৰলি 90 হৈছে নে জনোৱাচোন মোক টোটাল মার্কস তো ৰিজাল্ট দিয়া নাই ওকে 45 হৈছিল 5 মার্কস তো তোমালোকৰ হেৰি ন
ঠিক আছে আচ্ছা মানে ফুল 90 মাৰ্কছৰ এইবাৰ এই এনুৱেলটোৱে প্ৰথম দিবা নেকি তোমালোকে এনুৱেলটো যে মানে প্ৰথম যিটো মানে আমাৰ কয় ন এনুৱেলটোত 100 মাৰ্কছ বা এই 90 মাৰ্কছৰ এক্সামটো প্ৰথম এইচএছ ফাৰ্ষ্ট ইয়াৰত এইবাৰহে দিবা নেকি তোমালোকে अच्छा अच्छा ठीक है बुझी पाइছো समझ में आ गया मुझे ठीक है तार पिছত এতিয়া আহিলে question describe the changing relationship between the author and his grandmother did their feelings for each other change এতিয়া এতে দুটা পাৰ্টত খুদিছে আনসাৰটো যে তেওঁলোকৰ যে ফিলিংস খিনি চেঞ্জ হল নেকি আইতাক আৰু নেৰেটৰৰ আৰু তোমাৰ আইতাকৰ ৰিলেশনটো কেনেকুৱা আছিল তো several constantly changing circumstances affected the relationship between the author and his grandmother যেহেতু আইতাক আৰু তাৰ মাজত বহুত মানে চেঞ্জেস আহিল ৰিলেশনশিপত কেনেকুৱা মাজতে তেও গৈ আইতাকৰ লগতো আছে ঠিক আছে তো এতিয়া প্লিজ ফোকাস কৰা মই এক্সপ্লেইন ইখিনি কৰি আছো তোমালোকে নিশ্চয় মই ভাবু যে লিখিব পাৰিবা আজিতো এটো লম্বা হ'ব ম্যাৰাথনটো মই চাও যিমান পাৰো 8 ঘন্টা মান নলৈকে তো 8-9 ঘন্টাৰ ভিতৰত হেক কৰিম কাৰণ গুটে সিলেবাস হেক কৰোতে মোক টাইম লাগিব সো আই ৰিকুৱেষ্ট ইউ অল প্লিজ মানে কয় নহয় মানে প্লিজ বি প্ৰেজেন্ট ইন দা ক্লাস প্ৰেজেন্ট হৈ থাকা ক্লাসটো মোক লগত জড়িত হৈ থাকা আমি যিমান পাৰো মানে কলো না ফাইনেলৰ এটো ম্যাৰাথন যেহেতু ইয়াৰ পিছত যাতে মই ইখিনি বিচাৰো তোমালোকে যাতে ইংলিশত 90 পাই যোৱা সকলবে ওকে মাঝে মাঝে মই ব্রেকও দিম সো ডোন্ট ওয়ারি ওকে তো কি হল ইয়াতে in the village the author and his grandmother spent most of their time together তো গাঁৱত কি কৰে আইতা আৰু হিহত মানে নেৰেটৰে খুব সময় একেলগে অতিবাহিত কৰে she used to get him ready for school accompany him to the okay স্কুলত একেলগে ৰেডি কৰে স্কুলত লৈ যায় help him in his studiesতো help কৰে but moving to the city proved to be a turning point in their relation তো হিহতৰ টাৰ্নিং পইণ্ট কোট আহিল when they moved to the city তেতিয়া সিটি লৈ হিহতে গুছি গল they still shared the same room but the grandmother could no longer accompany him to school or help him in his studies এতিয়া আমি যদি মানে কি কয় যে এতিয়া তাইলোকে যদি সেম রুম থাকে হিহতৰ মাজত এটা gap এটা আহি গল why because the author started going to an English medium school হয়নে and he used to go to school by bus তো এতিয়া তো কোনো কানেকশনে নাই স্কুলত লৈ যায় আৰু আইতাকে যেহেতু আগৰ দিনৰ মহিলা তে ইংলিশ মিডিয়ামৰ বস্তুবিলাক বুজিয়ে নাপায় the gap in their relationship further widened then when the author went to the university and or abroad and was given a room of his own ঠিক আছে আৰু যেতিয়া মানে নেৰেটৰ ডাঙৰ হল অথৰ ডাঙৰ হল তাক এটা পাৰ্সোনাল ৰুম দিয়া হল ইউনিভাৰ্সিটিত গল আৰু যেতিয়া হি তাৰপিছত এব্ৰড গল তাহাতৰ মাজত আৰু সেই গ্যাপটো বেছি ওয়াইডেন মানে আৰু বহল হৈ গল ডাঙৰ হৈ গল গ্যাপটো খুব বাঢ়িলে তেওঁলোকৰ মাজত okay she accepted her loneliness তেও নিজৰ অকলশৰীয়া এই অৱস্থাটো তেও মানে একসেপ্ট কৰিলে gave more time to pray আৰু তেও প্ৰাৰ্থনাত বেছি সময় দিয়া হল এতিয়া the second part is asking did their feelings for each other change তো এতিয়া আমি সকলোৱে জানো যেতিয়া কোৱেশ্চনৰ দুটা পাৰ্ট থাকে আমি কি কৰো প্যাৰা চেঞ্জ কৰি লিখো ৰাইট প্যাৰা আমি চেঞ্জ কৰো however their feelings for each other never changed no হয় না নহয় তাহাতৰ এটু আনটোৰ প্ৰতি যিখিনি মৰম যিখিনি ভক্তি সেইখিনি কিন্তু চেঞ্জ হোৱা নাই the author still respected her and she loved him আৰু অথৰে এতিয়াও তেও খুব ৰেসপেক্ট কৰে আৰু গ্ৰান্ডমাদাৰেও তেও খুব বেছিকে ভাল পায় she went to the station to see him off তেও যেতিয়া abroad গল আইতাকে তেও থবলে গল when he was going to abroad for higher studies যেতিয়া higher studies কাৰণে গল আইতাকে তেও বাই বাই কবলে গল further when he returned from abroad after 5 years she celebrated his homecoming ঘৰ वापसी বুলি যে কয় ঘৰলৈ অহাটো that moment she celebrated by singing songs and beating the drum ঢোলক বজাই গান বজাই তেও মানে সেলিব্ৰেট কৰিলে হে মোমেন্টটো তোমালোকে কোনোবা স্ক্ৰিনশ্বট লাগিলে লৈ লোৱা মই অলপ সাইড দি দিছো
হৈ গৈছে হৈছে কৰি আমি হেই কৰিম তাৰপিছত আচ্ছা পোৰ্ট্ৰেট অফ আ লেডি ক্লিয়াৰ হল কোৱেশ্চন আনসাৰ এটো চেপ্টাৰৰ পৰা এনেকুৱা কোৱেশ্চন আনসাৰ খুজিব পাৰে শিকাই আছো গ্ৰামাৰো আহি আছে আগতে সবা মিক্স উল্টা পাল্টা কৰিলে প্ৰবলেম হৈ যায় ন সো মই মানে সিকোয়েন্সত নিম বুলি ভাবিছো প্ৰথমতে লিটাৰেচাৰ খিনি হেক কৰো তাৰপিছত তোমাৰ গ্ৰামাৰ খিনি তাৰপিছত ৰাইটিং পাৰ্ট খিনি তেনেকৈ হলে ভাল হ'ব বুলি মই ভাবো কাৰণ কিছু মিছু হ'ব প্ৰথম হেই মই তেনেকৈ কৰিম বুলি ভাবিছো ক্লাছটো সো ডোন্ট वरी মই আধাতে তোমালোকক তেনেকৈ নেৰু নহয় কিয় চিন্তা কৰি আছা ট্ৰাষ্টটো মেইন বস্তু দেই বিশ্বাস কৰা নে নাই তোমালোকে মোক মানুহ ট্ৰাষ্ট কৰিলেহে হ'ব হয় নে নহয় ওকে এতিয়া আহিলে দ্য ল্যান্ডস্কেপ অফ দ্য সোল ঠিক আছে তো ইয়াতে ল্যান্ডস্কেপ অফ দ্য সোল ইজ ৰিটেন বাই নাথালি ট্ৰাভাৰয় তেওঁ লিখিছে তো এতিয়া আমি ল্যান্ডস্কেপ বুলি ক'লে কি বুজো আমি যে মানে তোমাৰ সিনাৰি এখন বা আমাৰ যেটো এটা মানে কেনেকুৱা ধৰণৰ সোল মানে কি আত্মা সো আত্মাৰ বিষয়ে আমি কেনেকুৱা আমাৰ ভিতৰৰ মানে ইনাৰ থট বিলাক আমি কি হয় বা কেনেকুৱা হয় আমি অলপ চেপ্টাৰটোত পঢ়িম তো সোৱা আমি ধুনিয়াকে মই এটা পিকচাৰ তোমালোকক প্ৰভাইড কৰিছো তো এতিয়া এই চেপ্টাৰটো তোমাৰ ষ্টাৰ্ট হৈছে এটা চাইনিজ এনেকডট মানে story about the painter Wu Daozi who created a magnificent মানে very beautiful landscape painting for the Tang emperor মানে চাইনিজ ৰজা এজনৰ কাৰণে তেওঁ মানে কি বুলি কয় এটা পেইন্টিং তেওঁ বনালে The emperor admired the external beauty of the painting, but Wu Daozi revealed that a spirit lived inside the cave in the painting and then disappeared into it along with the entire artwork. This story highlights the spiritual dimension of Chinese art. So, ki hol emperor karone jetya te painting khon banale, painting khon banaute ওকে যেতিয়া মানে তেওঁ পেইন্টিংখন বনালে বনোৱাৰ পিছত তেওঁ হল যে এম্পায়াৰে মানে পেইন্টিংখন বৰ ধুনিয়া পাইছে কিন্তু এই Wu Daozi মানে খুব বস্তু এটা মানে ধুনিয়াকে এটা মানে কি বুলি কয় যে এটা ইনাৰ থট এটাত বনালে যে এদিন কি হল তেওঁ কলে যে এই পেইন্টিংখনত মানে ধুনিয়াকে তেওঁ মাউন্টেইন বনালে এনেকে ষ্ট্ৰীম ঝৰ্ণা তৰ্ণা দিলে দিয়াৰ পিছত কি হল তেওঁ কলে যে পেইন্টিংখনত এটা কেভ আছে তো এই কেভটোত মই আপোনাক মহাৰা যে আপোনাক দেখুৱাম তাৰপিছত সেই কেভটোত সোমাই যোৱাৰ লগে লগে দৰ্জাখন লগালগ বন্ধ হৈ গল আৰু সেই তেতিয়াই পেইন্টিংখনৰ লগতে Wu Daozi কি হল গায়ব হৈ গল Emperor shocked, oh my god, with painting, ক'ত গ'ল he disappeared suddenly. তো এইটো হল তোমাৰ চাইনিজ এটা ষ্টৰী এটা যেটো মানে খুব চাইনিজ আৰ্টৰ ওপৰত এতিয়া The anecdote reflects the deeper purpose of art in Chinese culture. তো এতিয়া এই ষ্টৰীটোত মানে ইউৰোপিয়ান আৰ্ট আৰু চাইনিজ আৰ্টৰ মাজত এটা কন্ট্ৰাষ্ট মানে কম্পেৰিজন দেখুৱা হৈছে Not merely to reproduce reality but to express the inner spirit and philosophy of life. তো ইয়াতে কৈছে যে লাইফৰ মানে মানুহৰ আমাৰ ইনাৰ স্পিৰিট আৰু ফিলসফি জীৱনৰ দৰ্শন বিদ্যা বুলি যেটো কয় দাৰ্শনিক দিশটো দেখুৱাব বিচৰা হৈছে Art is seen as a medium of spiritual communication rather than material representation. তো ইয়াতে কৈছে যে আর্ট বস্তুটোক ছবি বস্তুটোক মানে কি বুলি কয় যে অকল মানে ম্যাটেৰিয়েল ৰিপ্ৰেজেন্টেশন বুলি কোৱা নাই যে এটা স্পিৰিচুৱেল কমিউনিকেশন বুলি কৈছে যত মানে আমি স্পিৰিচুৱেলি কানেক্ট কৰিব পাৰো আৰু আমি সদায় তাক ডিপলি অবজাৰ্ভ কৰিব লাগে কাৰেক্ট The chapter contrasts Chinese and European painting traditions. I already mentioned this thing. Je Chinese and European painting or mazat contrast mane comparison. Great. In Europe, art traditionally focused on illusionistic likeness, meaning realistic and accurate representation of the physical world. তো মানে তোমাৰ ইউৰোপত কি হয় তাৰ মানে আউটাৰ বিউটি এক্সটাৰ্নাল বিউটিটোৰ ওপৰত মানে কে পেইন্টিংখন কিমান ধুনিয়া হেতুহে মানে ফোকাস কৰা হয়
ঠিক আছে মানে ৰিয়েলিষ্টিক আৰু পুৰা মানে যটো মানে বাহিৰৰ পৰা যিটো দেখে সেইটোৱে আৰু The author narrates another story of a painter, Quentin Mestres. Okay, তাজন আৰু পেইন্টাৰৰ কথা কৈছে. He was a blacksmith earlier, কিন্তু তেওঁ পেইন্টিং কৰি খুব বেছি ভাল পাইছিল. Who painted a fly মানে মাখি এটা with such delicate realism, মানে ইমান realistic কে বনাইছে মানে কিছুমান অথৰৰ মানে সৰি পেইন্টাৰৰ আমি কাম দেখিলে এইখিনি ক'ব পাৰো যে ইমান ধুনীয়াকে তেওঁ বনাইছে যে মানে তোমাৰ বস্তুটো দেখিলে তোমাৰ নালাগিবই যে মানে এটো যে নকলি হয় পইণ্টটো বুজি পাইছা তাৰ মানে ইমান একিউৰেট হৈছিল পারফেক্ট This illustrates how European art aimed at technical perfection and visual accuracy. Answer writing use করিব পারা যে ইউরোপিয়ান আর্টে কি করে টেকনিক্যাল পারফেকশন মানে বস্তুটা পারফেক্টলি ড্র করে আর ভিজুয়াল দেখি মানে লাগিব লাগিব যে ও মাহসাকে এটো মাখিয়ে বহি আছে নেকি Chinese art on the other hand does not attempt to copy the real world exactly but Chinese art মানে তোমার কি বলি কয় রিয়েল ওয়ার্ল্ডক মানে কি বলি এক্স্যাক্টলি কপি নকৰে তাতে মানে ইনাৰ এটা কয় নহয় এটা স্পিৰিট এটা থাকে আৰু এটা কি এটা মানে ফিলসফিক্যাল হয় বস্তুটো অলপমান সেইকাৰণে both are different European আৰু Chinese it doesn't follow a single fixed viewpoint এতিয়া Chinese artত এটা সিঙ্গল মানে পার্টিকুলার এটা ভিউ পয়েন্ট নাই যেটো মানে তোমার ইউরোপিয়ানত আছে বুজি পাইছা instead it invites the viewer to travel through the painting mentally and spiritually এতিয়া Chinese arte কি কৰে মানে তুমি এই জেনেকে আমাৰ উড হাউজিয়ে বনালে পেইন্টিংখন মানে এনেকে মানে পেইন্টিংখন দেখি লাগিব লাগিব ইমান ডিপ মিনিং মানে তোমালোকে হয়তো কোনোবাই যদি কি বুলি কয় এটো আর্ট এক্সিবিশন বিলাকত গৈছা দেখা নহয় কিছুমান অদ্ভুত মানে পেইন্টিং কিছুমান থাকে এইবোৰ মানে খুব ডিপ মিনিং তাতে মানে থাকে পেইন্টিং বিলাকত তো চাইনিজ পেইন্টিং খনো তেনেকুৱা হয় ৰিয়েলিজমত হলনি তেওঁলোকে স্পিৰিচুৱেলিটি আৰু মানে কয় ন যে মেন্টালি আৰু ফিজিক্যালি মানুহজনক মানে স্পিৰিচুৱেলি সেই জায়গাটোত লৈ যায় তেনেকুৱা এটা ডিপ মিনিং তেওঁলোকে মানে ইন্টাৰনালি কানেক্ট কৰে মানুহক A classical Chinese landscape is not just a picture but a conceptual space আৰু ক্লাসিক্যাল যেটো তোমাৰ মানে আমাৰ যেটো কম নহয় ই মানে কনসেপচুয়াল মানে অকল মানে ই হদে কনসেপ্টৰ ওপৰত বিশ্বাস কৰে যদি মই কও যে চাইনিজ তো হল তোমাৰ কনসেপচুয়াল আৰু যদি মই হেৰি বুলি কও ইউৰোপিয়ান তো হ'ব তোমাৰ ফিগাৰেটিভ মানে যেটো বাহিৰৰ পৰা the viewer becomes an active participant who moves through the painting in imagination discovering different perspectives and the meanings তো বেলেগ বেলেগ ভিউ পয়েন্টত বেলেগ বেলেগ পার্সপেক্টিভত তোমালোকে মানে চাইনিজ পেইন্টিং খিনিৰ কথা আমি এনেকে লিখিব লাগিব আনসাৰত এইবোৰ পয়েন্টস ইউজ কৰিব পাৰা next the Chinese term shan shui meaning mountain water represents the essence of landscape painting ঠিক আছে তো ল্যান্ডস্কেপ এই যে এটা তো চাইনিজ টার্ম হয় শ্যান শুই ইয়ার মিনিং হল মাউন্টেন ওয়াটার ই কি রিপ্রেজেন্ট করে যে মানে ল্যান্ডস্কেপ পেইন্টিংৰ যেটো মূল মানে এটা মানে আভাস এসেন্স টু দিয়ে কি হয় ইট সিম্বলাইজেস দ্য ডাওইস্ট ভিউ অফ দ্য ইউনিভার্স আর ইউনিভার্সৰ ডাওইস্ট ভিউ টু দিয়ে মাউন্টেন্স ইন চাইনিজ আর্ট রিপ্রেজেন্ট ইয়াং স্ট্রেংথ masculinity and height while water represents yin softness femininity and fluidity মানে বই যায় পানি হয় না নহয় the harmony between yin and yang reflects the balance of universal forces তো চাইনাত মানে তোমাৰ আৰ্টৰ এই কনসেপ্টটো খুব অল মানে ডিফারেন্ট ওয়েট আমাক দেখুৱাই এখন এসে হয় আসলতে দেই নেক্সট যদি মই কও the middle void or empty space void মানে হল empty void মানে হল empty meaning same in Chinese painting is very important ঠিক আছে এটা empty space Chinese মানে painting er বহুত বেছি important it represents the interaction between yin and yang
and is essential for spiritual energy. Yin and yang বুলি কোতে কি কলো মই যেটো আমাৰ softness and strength হয়নে নহয় মানে পুৰুষ আৰু প্ৰকৃতি বুলি যেটো ক হেতু বুজাইছে তাৰ পিছত তোমাৰ কি হ'ব জানানে and is essential for spiritual energy. This empty space is not meaningless but full of significance. আৰু এই যিখিনি তোমাৰ মানে আমাৰ কলে নহয় যে এই empty space খিনি meaningless নহয় কিন্তু তাহাতৰ খুব এটা বেছি ইম্পৰ্টেন্স আছে ওকে খুব বেছি ইম্পৰ্টেন্স আছে এখন এছে হয় তো তোমালোকে বস্তুটো জানিব লাগিব বুজি পাইছানে ইখিনি লকে তোমালোকে ভালকে মানে ইখিনি মন দিয়া ইম্পৰ্টেন্ট হয় বহুত ঠিক আছে ওকে এক মিনিট ৰবা কোনোবা খুদিলে দাওইষ্ট হলে তো এটা চাইনিজ ফিলসফি যত মানে নেচাৰৰ লগত মানে ডিপ আন্ডাৰষ্টেণ্ডিং আৰু এটা বুজাই এমফাসাইজ কৰে যে আমি মানে ভিতৰৰ পৰা বস্তু তাকে তুমি বলো দাওইষ্ট এটা চাইনিজ ফিলসফি এই চাইনিজ ফিলসফিটোৰ মতে মানে আমি নেচাৰেলি মানে বস্তু এটা ইন্টাৰনেলি আমি মানে কেনেকে পেইন্টিং এখনত মানে মানে চাব লাগে আৰু নেচাৰেলি বস্তুটো মানে কিমান মানে ডিপ হয় এটা এটা ফিলসফি তেকানে দাওইষ্ট ভিউ বুলি কৈছে কাৰণ আমি গম পালো যে চাইনিজ তোমাৰ যেটো আৰ্ট হয় তাত তোমাৰ স্পিৰিচুয়ালিজম হয়নে নহয় ডিপ আন্ডাৰষ্টেণ্ডিংত বিলিভ কৰে ইনস্টেড অফ দা মানে তোমাৰ আউটাৰ বিউটি অৰ এক্সটাৰ্নাল বিউটি সো দাওইষ্ট ইজ আ চাইনিজ ফিলসফি কাৰণ আমি এটা চাইনিজ আৰ্টৰ কথা যেহেতু পাতি আছো তো কি হল দা কনসেপ্ট অফ ব্ৰেথ অর pranayama is also connected to this philosophy আৰু এই ফিলসফিটোত কি আছে যে প্রাণায়াম যেটো আমি প্রাণায়াম কৰো আৰু যেটো মানে তোমাৰ ধৰিলে ব্রিদিং অত যেটো ইনহেল এক্সহেল কৰো হেতু বহুত বেছি ফোকাস কৰে just as breathe sustains life the empty space in painting sustains meaning and spiritual depth যেনেকে উখাই আমাক জীবনটো জিয়াত সহায় কৰে উখা নাই মানে কি আমি গলু খতম টাটা বাই বাই তো ইয়াতে কি হয় এই যে পেইন্টিং বিলাকত এনেকে এম্পটি স্পেস এটা ৰাখি থয় ন এটো তোমাৰ কি বুঝে এটা স্পিৰিচুৱেল মানে মিন ডেপথ এটা থাকে মানে এটা গভীৰতা থাকে ঠিক আছে তো গভীৰতা থাকে তো হেতু তোমাৰ বুজাইছে চাইনিজ পেইন্টিংৰ বিষয় আই হোপ তোমালোকৰ ক্লিয়াৰ হৈছে এই চ্যাপ্টাৰটো এছে বেসড হয় Unlike European figurative painting কি কৈছে figurative মানে যত outer beauty to realism or উপৰত focus কৰে which presents a fixed scene from one viewpoint তুমি এটা viewpointer পৰাই চাব লাগিব এটা যদি মই এটা কথা কও কোনোবা এটা ফ্লাই বা এটা মাখি আকে ফেমিনিটি মানে হল তোমাৰ যেটো আমাৰ নাৰীৰ লগত ৰিলেটেড ফেমিনাইন বুলি যেটো ক সেইটো ফেমিনিটি ম্যাস্কুলিনিটি মানে পুৰুষৰ যেটো আমি নাৰীৰ ততক আমি ফেমিনিটি বুলি কম ওকে নেক্সট কি কলো মই যে মই কত আছিল যে সাপোজ এটা ফ্লাই আকিলে হা সো সেই ফ্লাইটুক তো তুমি মাখিটুক তো মাখিয়ে দেখিবা একোতো নেদেখা তাৰ কম্পাৰিজন এটা যদি এখন পেইন্টিং যত নেচাৰেল মানে সিনারি আছে খুব ডিপ মিনিং এম্পটি স্পেস মানে ইমান বেছি হাবুডুবু একো নাই হা তো তেতিয়া মানে এটা তাতে এটা ডিফারেন্স এটা পাই ন তো ইউৰোপিয়ানে হেতু তোমাক বুজাইছে তো এটা কৈছে চাইনিজ পেইন্টিং allows এটা এই ডিফারেন্স টু এই পয়েন্ট টু বহুত বেছি ইম্পর্টেন্ট সো আনলাইক ইউৰোপিয়ান ফিগারেটিভ পেইন্টিং which represents a fixed scene of one viewpoint ঠিক আছে এটাই viewpoint হবো Chinese painting allows multiple viewpoints the viewer can enter the painting from any angle and experience it like a journey আৰু চাইনিজ পেইন্টিং বিলাকক আমি মানে বিভিন্ন নিজৰ পার্সপেক্টিভৰ পৰা চাব পাৰো আৰু নিজৰ মতে আমি যেটো আমাৰ নিজৰ ভিউ পইণ্ট আমি ফলো কৰিব পাৰো ওকে
I already explained yang. So yang is the yang represent in Chinese yang represents strength, masculinity, and yin represents softness and femininity and fluidity. Concept of pranayam mane ami je yoga je koru, breathing koru, hetu koise. Okay. Next. Wait, one, okay. In Chinese art, man occupies a humble but important place between heaven and earth. Aru Chinese art ot ki hoy, heaven aru earth or mazot manuhe ki kore eta mane eta humble eta mane ki koy je mane humbly busuru connect kori dekhoy mane eta deep meaning. He is not dominant but acts as a bridge or mediator between the two forces. Aru teo mane heaven aru earth connect kori dhunia ke teo bujay. Okay, Chinese art. The chapter emphasizes that Chinese painting aims to capture the inner spirit of nature. Ekane ami Taoist jitu philosophy nature or logot related hoy. To ki hoy Chinese painting e ki capture kore inner spirit of nature rather than its outer form. Bahiror external mane koin hoy mane viewpoint ke it always Chinese art always focuses on internal viewpoint. The artist's goal is spiritual achievement, not material frame. So mane material frame or upor mane bahiror tur upor nokori hite okhode artist jane spiritual achievement or upor focus kore. Thus, the essay highlights the fundamental difference between Western realism and Eastern spirituality in art. To ki kore je ei essay khone ki highlight korise difference between Western realism monot rakhiba and Eastern spirituality in art. While European art focuses on physical likeness, Chinese art expresses philosophical and spiritual truths. To ki hol je European art ki bujay physical likeness or upor focus kore aru Chinese art ki kore philosophical and spiritual truth or upor focus kore. Okay, clear hoise chapter to clear hoise ne আৰু ইয়াতে এই চ্যাপ্টাৰত আৰু এটা কথাও কৈছে যে মানে আৰ্টিষ্ট এটা হ'ব কাৰণে হলে তোমাৰ একাডেমিক্যালি যে তুমি জানিব লাগিব বস্তু এটা হেতু নহয় তুমি কিছুমানে চাবচোন আৰ্টৰ স্কুলত নাযাকে নজুৱাকে বা তোমাৰ একাডেমিক একো মানে ক্লাছ সাৰ্টিফিকেশন নলুৱাকেও তেও বৰ ধুনিয়া আৰ্ট কৰে ঠিক আছে তো হেতু মানে খুব বেছি মানে ইম্পৰ্টেন্ট হয় তোমাৰ আৰ্ট বুলি কলে এটো তুমি যে স্কুল আৰ্ট স্কুলৰ পৰা শিকি এই আৰ্ট ভালকে ড্ৰয়িং কৰিব পাৰিবা হেতু নহয় ঠিক আছে এই চ্যাপ্টাৰটোত আমাৰ হেতু ডিসকাস কৰিছে কাবাক লাগিলে স্ক্ৰিনশ্বট মাৰি লব পাৰা মই ফটোখন এবাৰ দি দিছো এখন ফাৰ্স্ট পেজৰ পৰা দিও ইয়াৰ পৰা এখন লব পাৰা এখন হৈছে চাইনিজ আৰ্টৰ ওপৰত এখিনি এটো লৈ ল লাস্ট পেজ বুজি পাইছা চ্যাপ্টাৰটো তোমালকে পিডিএফ টো পাই যাবা চিন্তা নকৰিবা পাবা এপত পাই যাবা সো চিন্তা নকৰিবা ডোন্ট वरी बी हैप्पी टेंशन नहीं लेने का कोई ना टेंशन लेने का नहीं देने का टेंशन नलबा ओके टेंशन लले सब बर्बाद
টেনচন ললে গল গয়ে হা টেনচন নলবা তো question answer খিনি চাও যে contrast the Chinese view of art and the European view with example or লগত তোমাৰ কৰিব লাগিব the Chinese art and European views of art are very different in purpose and approach correct both are different হয়নে নহয় হিহতে same নহয় মই provide কৰাই দিম চিত্ৰা don't worry হা পাই যাবা okay তো কি কৈছে in the European tradition art aims at creating an illusionistic likeness of reality তো মানে কি হয় ইউৰোপিয়ান আর্ট ট্রেডিশনে তোমার মানে রিয়েলিস্টিক এটা মানে ওয়েট আর্ট টু প্রেজেন্ট করে the artist tries to reproduce the world exactly as it appears to the eye from a fixed viewpoint আৰু কি কৰে ইউৰোপিয়ান আর্টত মানে কি বুলি কয় যে আর্টিস্টে যে যেটো ভিউ পয়েন্ট চাইছে ভিউয়ারকো অডিয়েন্সকো তেনেকে দেখাব খুজে স্পেক্টেটরক ওকে অডিয়েন্স নহয় for example the story of Quentin Mestres show how he painted a fly with such a dedicated realism that his master tried to sweat it away মানে মারি পেলে মানে মাখি এটা পইলে আমি এনেকে দিও নহয় হেতুৰ কথা কৈছে তো ইমান ৰিয়েলিস্টিক যে তেও ভাবিছে কি মেবি ইট ওয়াজ আ ৰিয়েল ফ্লাই but it wasn't হেতু ৰিয়েল ফ্লাই নাছিল তো ইমান মানে তেও ডিটেইলত বনাইছে this shows the European emphasis on the technical perfection and realistic representation তো কি কৰে কিওয়ার্ড তো কি European art emphasis on technical perfection and realistic representation keywords for মানে তুমি যে মনত ৰাখা যে ইউৰোপিয়ান আর্ট তো কি হয় in contrast compare মানে in comparison to বলিও লিখিব পাৰা Chinese view of art doesn't focus on copying the external world so Chinese তোমাৰ view of art কি কৰে মানে external world ক কপি কৰাত বিলিভ নকৰে নিজৰ দুটাৰে নিজৰ philosophy হয় instead it tries to express the inner spirit and philosophical meaning of nature so Chinese art কি কৰে always focus কৰে কত কৰে inner spirit and philosophical meaning of nature Chinese artত artist বিলাকে সদায় inner spirit আৰু philosophical meaning of nature to দেখুৱাব খোজে the story of Wu Daozi illustrates মানে হল describes this idea his painting was not just a picture but a spiritual space into which he entered and disappeared আৰু তেৰ যেটো পেইন্টিং আকিছিলে তেও হেতু এটা কি আছিল জানানে মানে খুব ডিপ এটা মিনিং আছিল আৰু স্পিৰিচুৱেল মিনিং আছিল স্পিৰিচুৱেল স্পেস আছিল যত কি হল মানুহটো খুমাই he disappeared Chinese art invites the viewer to move through the painting mentally and spiritually rather than just look at it okay so Chinese art কি কৰে জানানে ফোকাস কৰে যে মানে বাহিৰৰ পৰা সোৱাতকে অডিয়েন্স মানে স্পেক্টেটৰ বিলাকে যাতে পেইন্টিং হন মেন্টালি আৰু স্পিৰিচুৱেলি ফিল কৰিব পাৰে তাৰ ডিপ মিনিং টু বুজিব পাৰে does European art stresses physical likeness while Chinese art emphasizes spiritual and conceptual depth or you can add right European art stresses figurative concept and Chinese art emphasizes spiritual and conceptual depth বুজি পাইছা easy peasy লাগিছে নে মানে easy লাগিছে নে Chinese art আৰু European art to কোৱাচোন আৰু লাভ ইমোজি অলপ দিয়া হয়নে নহয় থাম্বস আপ দিব পাৰা জুই ইমোজি দিব পাৰা ফুটি কৰি পঢ়িম আমি হয়নে নহয় ইমান টেনচন বহুত সৰু তোমালকে তো একদম মানে ফুটিত থাকা পঢ়া খেলা এই তোমালকৰ সময় এই লাইফ এই সময়টো তোমালকৰ লাইফৰ আটাইতকৈ বেষ্ট সময় বুজি পালা
বেষ্ট সময় মই অলৰেডি তোমালোকক কৈছো যে লিটাৰেচাৰ পাৰ্টটো 2 মাৰ্কছৰ থাকিব 6 মাৰ্কছৰ থাকিব লং শৰ্ট গুটেই থাকিব ওকে লং শৰ্ট গুটেই থাকিব এটো লং কোৱেশ্চনত আহিব চোৱা মই এটা কথা তোমালোকক কও যদি দুটা আহে এটো লং কৰিলা বাই চান্স যদি এনেকেও আহিব পাৰে সাপোজ এনেকা ডেসক্ৰাইব দ্য চাইনিজ ভিউ অফ আৰ্ট 2 মাৰ্কছৰ হৈ গল তেতিয়া তুমি অকল চাইনিজৰ পাৰ্টটো লিখিলা ডেসক্ৰাইব দ্য ইউৰোপিয়ান ভিউ অফ আৰ্ট তেতিয়া তোমালোকে অল ইউৰোপিয়ান লিখিলা এটা কোৱেশ্চনৰ পৰা লংও লিখিব পাৰি আৰু 2 মাৰ্কছৰো লিখিব পাৰি এক্সামত তোমাৰ যদি অকল এই কোৱেশ্চনটো যদি তুমি মুখস্থ কৰা ইয়াৰে যদি চাইনিজৰ ওপৰত আহে অনলি ৰাইট দ্য চাইনিজ পাৰ্ট চাইনিজ তোমাৰ ভিউজ অফ আৰ্টৰ ওপৰত লিখি দিলা চাইনিজ আৰ্টৰ যদি ওপৰত খুদি দিয়ে যদি ইউৰোপৰ ওপৰত খুদে ইউৰোপিয়ানৰ ওপৰত লিখি দিবা হৈ গল দুটা মিক্স কৰি খুদে মিক্স the two answers হৈ গল as simple as that তো थोड़ा মানে কোনে আমি পুরা দিমাগ লগাবলে বুদ্ধি लगाना पड़ेगा I hope তোমালোকে এতিয়া গম পাইছা ইয়াৰে 2 মাৰ্কাৰ আহিলে কেনেকে লিখিম আৰু লং আহিলে লিখ দो दोनों साथ में अगर पूछ लिया यूरोपियन एंड चाइनीज कारण এই দুটাই কন্ট্ৰাস্টত খুজিব বেছিকে Explain the concept of shen shui. It is tumar jitu shen shui meaning to ki. Sha ekdom mane hi hoy jay na. Okay. The word shen shui literally means mountain water. Okay? The meaning to ki mountain water. Oh, okay. বিশাল বৰুৱা দেখা পাইছো কি ইমান এছে লিখি আছে এবাৰ লিখিলে হলটো ইমান সময় নষ্ট কৰি আছে লিখি হ'ব দেখা পাইছে কিন্তু ধাৰা লম্বাকে লিখি দিছে একদম কোনটো টান লাগছে তোমাৰ ওয়ার্ড কোনটো টান লাগছে কোনটো লাগিলে টান ৰবা মই এক্সপ্লেইন কৰি দিও ওয়েট এই চ্যাপ্টাৰটো মই কলো নহয় ইউৰোপিয়ান আৰু চাইনিজ আৰ্ট ফৰ্মৰ ওপৰতে হয় সো ডোন্ট ওয়াৰি মই যে কৈছো শুনি থাকা আৰু পাৰিবা চাবা তোমালোকে এটা 11 12 পঢ়া ন আৰু বুকৰি ওয়ার্ড হয় তোমালোকে পঢ়িলে গমে পাবা সো দা ওয়ার্ড shen shui literally means mountain water it represents the essence of classical Chinese landscape painting in Chinese philosophy mountains symbolize young strength height masculinity and stability water symbolizes yin softness fluidity femininity and calmness the interaction between the yin and yang creates harmony in the universe mane shanti harmony mane shanti an important element in shen shui painting is the middle void or empty space this empty space is not meaningless it represents the flow of universal energy and the interaction between opposing forces it allows movement and spiritual depth in the painting কোনোবাই যদি লাগে স্ক্রিনশট এটা লৈ লোৱা আগৰ কোশ্চেনটো স্ক্রিনশট মারবো আছে মারা প্রভু মারা স্ক্রিনশট মারা ले लो হইছে ওকে লৈ লোৱা লৈ লোৱা স্ক্রিনশটটো ইম্পর্টেন্ট হয় নহয় হইছে বঢ়িয়া
মই নলবৰীয়া নহয় মোৰ অৰিজিন মোৰ দেউতা আমি মানে মই বৰপেটাৰ হয় বাট মই গুৱাহাটীতে জন্ম গুৱাহাটীতে ডাঙৰ নলবৰীয়া নহয় ল্যাঙ্গুৱেজ বিলাক অলপ সিমিলাৰিটি থাকে চাগে মই অৰিজিন বৰপেটাৰ বাট মোৰ জন্ম গুৱাহাটীত মোৰ পঢ়া শুনা গুৱাহাটীত সো অৰিজিন গুৱাহাটীৰে হয় বাট মোৰ গুৰিটো বৰপেটাত আছে নলবৰীয়া নহয় অংকুৰ শইকীয়া মই হেৰিৰ হয় বৰপেটা বাট অৰিজিন গুৱাহাটীৰ বাসিন্দা ইয়াতে জন্ম ইয়াতে পঢ়া শুনা ওকে হৈ গল এটো What do you understand by the terms outsider art and outer brute or raw art? ঠিক আছে তো কি হয় তোমাৰ raw artৰ আৰু তোমাৰ কি বুলি কয় যে art bruteৰ ওপৰত কি হয় মানে the outsider art refers to art created by people who are not formally trained or part of the traditional art world তো হিয়তে কি হৈছে সার্টিফিকেশন কোনো নাই কোনো আর্ট স্কুলত যোৱা নাই ঠিক আছে তো গটিকে হেতু ক্ষেত্ৰত আমি ক'ব পাৰো যে আউটসাইডার আর্ট মানে জুনো কোনো যার কোনো ফর্মাল কোনো মানে নাই learning artor these artists often work independently and express their inner feelings freely without following academic rules to jihetu hihote they have mane no academic certification so they are very they can draw anything independently ba ji kono create koribo pare আর মানে আর্টৰ ফর্ম কারণ হিহতৰ সেই প্ৰেসাৰটো নাই art brute or raw art is a term used for art created outside established artistic tradition it is spontaneous deeply personal and touched by cultural conventions such art reflects the artist's pure imagination emotions rather than technical perfection তো raw art একদম যেটো মানে তোমাৰ র বুলি কলে বস্তুটো গম পাই না বিনা মিলাৱট वाला একো নাই তাতে পুরা একদম যেটো আছে হেতুৱে হৈ গৈছে বুজি পালা র আর্ট আৰু তোমাৰ আউটসাইডার আর্টৰ মাজত ডিফাৰেন্সটো समझ में आया বুজি পালা র আর্টটো খুব ন্যাচারাল হয় ডিপলি পার্সোনাল হয় ওকে তো হেতুৱে আউটসাইডার আর্টটো হল উইদাউট এনি তোমাৰ যেটো একাডেমিক নলেজ নোহোৱাকে জনে মানে তথাপিও খুব ধুনিয়া আর্ট কৰে আর্ট ব্ৰুট অর র আর্টটো হল এই টার্মটো হল যেটো মানে তোমাৰ আর্টিস্টিক ট্ৰেডিশনৰ মানে বাহিৰত মানে বস্তুটো খুব ন্যাচারাল হয় আৰু মানে খুব পার্সোনাল আৰু মানে একদম মানে আনটাচ বাই কালচারাল কনভেনশনস মানে ইমান মানে বস্তুটো মানে কমপ্লিকেটেড নহয় একদম ন্যাচারাল সিধা সাধা such art reflects artists pure imagination and emotions rather than technical perfection এটা সোয়া আর্ট এই বস্তুটো এটো হল এটা ক্রিয়েটিভ বস্তু তুমি যদি এটা আর্টিস্ট এটা মাটি তুমি যদি কোৱা ঐ মোক এনেকে দে হেতু নহয় তেওঁৰ এটা নিজৰো এটা ক্রিয়েটিভিটি আছে ন তো you should let him use his creativity okay বুজি পাইছা এতিয়া মোৰ নাম স্বাধীনতা দাস অংকুৰ ঠিক আছে তুমি যদি আগতে ব্যাকলগ চাইছা মোক নিশ্চয় চিনি পাবা যদি পোৱা নাই ওয়েলকাম টু দা ইউটিউবৰ তোমাৰ পিডব্লিউ আৰ্টস চ্যানেল আজি আমি 11 তুমি যদি 11th ৰে হয় আই হোপ সো চ্যাপ্টাৰ বিলাক আমি কৰি আছো সো প্লিজ পে অ্যাটেনশন এতিয়া who was the untutored genius who created a paradise মানে স্বৰ্গ and what is the nature of his contribution to art okay তাৰ contribution মানে বৰঙনি কি অৰিহনা অৰিহনা কি তো কি হল the untutored genius মানে জুনে শিকা নাই tutored মানে he is learning something from someone untutored মানে একো তেওঁৰ মানে একাডেমিক কোনো মানে গাইড নাই
তো জিনিয়াছ মানে জানো মানে তোমাৰ কি বুলি কয় শিক্ষিত মানে সৰি স্মাৰ্ট ইন্টেলিজেন্ট তো আজি আমি জিনিয়াছ মানুহ এজনৰ কথা পঢ়িম চেপ্টাৰটোত আহি আছে তো কি কলো মই the untutored genius mentioned in the chapter refers to a self-taught artist who created a paradise তো কি হল তেও কোনো একাডেমিক তেওৰ হেৰি নাই কি বুলি কয় একো মানে সার্টিফিকেশন নাই বাট কি কৰে তেও তথাপিও ধুনিয়াকে মানে এখন মানে যত এনেকুৱা মানে পৃথিৱীখন এনেকে ধুনিয়াকে দেখুৱাই তেওৰ পেইন্টিংত despite বৰঞ্চ having no formal training that untutored genius though he has no formal training he কি কৰে তাৰ যদিও কোনো ধৰণৰ ফৰ্মেল ট্ৰেইনিং নাই he can create a paradise like world in his paintings তেও মানে স্বৰ্গৰ দৰে মানে বা প্যাৰাডাইজ বুলি কল স্বৰ্গ বুলি কম আমি ৰাইট তো নিজৰ পেইন্টিংৰ থ্ৰুদি তেও মানে হে স্বৰ্গীয় এটা মানে তেওৰ এটা ভিউ দেখুৱাই ওকে বুজি পাইছা His contribution to art lies in his originality. Their art je their orihona hetu mane their originality gom pao their artistic mane their painting their kamot gom pao and imaginative power. To ki kolo his contribution to art lies in his originality and imaginative power. Their jikhini mane artor proti their orihona hekhini kot humai ase their originality mane teo khub mane bostu bilak jitu bhabe hetu draw kore are imaginative power because he is an artist he must be imaginative hoine he created his own artistic world based on personal vision rather than following established traditions to teo ki kore teo nijor eta personal visionot uporat based kori teo banai aru mane teo established traditions jibor already ase he philosophy bilak ba academically hole bostu bilak jeneke hikai teneke nokori teo nijor personal visionat banai his work shows that true art doesn't always depend on academic training very very important but on creative and inner inspiration to jitu hosa orthot jodi art bostu tu ki janane kala bostu tu ki janane jitu mane ami jodi অসমীয়াত কয় আর্ট হিন্দীত কয় আমি কলা হয়নে তো কি হয় জানানি হেতু যেটু মানে যত একাডেমিক ট্রেনিং এর উপর ডিপেন্ড নকৰে কি হয় ক্রিয়েটিভ এন্ড ইনার ইন্সপিরেশন তোমালোকৰ হয়তো উছৰৰ পাজৰৰ মানুহ তোমা লগৰ বহুত পাইছা হি হয়তো আর্ট শিকা নাই কিন্তু হি বা মানে লগৰ কোনোবা বা কাজিন কোনোবা তোমালোকৰ আছে কি হৈছে তেও আর্ট ফর্মালি শিকা নাই কিন্তু বৰ ধুনিয়া ড্ৰয়িং কৰে তেনেকুৱা কোনোবা তোমালোকৰ আছে নে বা লাইফত পাইছা নে লগ দাদা বাইদেউ লগৰ বন্ধু বা ভাইটি ভন্টিৰে কোনোবা লগৰ তেও একো শিকা নাই কিন্তু তুমি তেও মানে ইমান ধুনিয়া আর্ট কৰে ন তুমি সাপোজ সুধিলা যদি পাৰি মানে ইমান কবাত শিকা নেকি নাই মই নিহিকো কিন্তু ইমান লিটাৰেলি ইমান ধুনিয়া আর্ট কৰে মানে লাগিব কি সঁচাকে ইমানটো শিকা নাই নেকি মই তেনেকে মানে পাইছো ঠিক আছে তা সৰুতে মানে মই আর্ট শিকিছিলো পিছত বাৰু এৰিলো মোৰ মানে কাজিন দাদাৰ লগৰ এজন আছিল মোৰ নিজৰ কাজিন দাদাও তে মানে কি হল মোৰ জেঠিমাৰ লৰা তে বৰ ধুনিয়া আর্ট কৰিছিলে মানে কিন্তু তেওঁৰ কোনো ফৰ্মেল একাডেমিক মানে ট্ৰেইনিং নাছিলে কিন্তু বৰ ধুনিয়া আর্ট কৰিছিলে তো গটিকে মই হেতু কনটেক্সটৰ পৰা কয় যে আর্ট বস্তুটো মানে it is fully based on creativity বুজি পাইছা and inner inspiration তুমি মানে art মানে শিকিলে তো very মানে good it's a good thing to learn but যদি তোমাৰ সেই স্কোপ খিনি নাই তেতিয়া বাট কোনোবাই বেচেৰা মানে এনেকুৱা এটা সিচুৱেচনত কোনোবা থাকিব পাৰে যাৰ আর্ট শিকা ছবি আঁকি খুব ভাল পায় পেইন্টিংৰ প্ৰতি খুব ইন্টাৰেস্টেড বাট তাতে হয়তো ভাল এখন আৰ্টৰ স্কুল নাই হয়নে নহয় তো গটিকে তেও নিজে শিকি আৰু আজিকালি তো আৰু ভাল ইউটিউবত টিউটোৰিয়েলতে শিকিব পাৰিছো হয়নে তো গটিকে তেনেকুৱা তো গটিকে তুমি আর্ট বস্তুটো মানে যিকোনো আর্ট বুলি নহয় হবি বস্তুটো যিকোনো হ'ব পাৰে তুমি নিজৰ মতে চৰ্চা কৰি যোৱা হৈ যাব অকল আৰ্টে যে আৰু আমি আগৰ ক্লাছতো ডিসকাস কৰিছিলো যে
আৰ্ট বস্তুটো ঠিক আছে আৰ্ট কৰি ভাল লাগে অনামিকা বঢ়িয়া বঢ়িয়া কৰা যাৰ যেটো ইন্টাৰেষ্ট কোনোবাৰ গান ভাল লাগে গান গাই ভাল লাগে গান গোৱা ডান্স কৰি ভাল লাগে ডান্স কৰা আৰ্ট কৰি ভাল লাগে আৰ্ট কৰা কবিতা লিখি ভাল লাগে কবিতা লিখা ষ্টৰী লিখি ভাল লাগে ষ্টৰী লিখা যি ভাল লাগে নিজৰ এটা হবি ৰাখিবা ঠিক আছে হেতু বহুত হেল্প কৰিব Next, the emperor may rule over the territory he has conquered, but only the artist knows the way within. ঠিক আছে তো এটা ষ্টৰীটোত কি হ'ল যেতিয়া উ ডাউজিয়ে হি মানে মানে যেটো এটা পেইন্টিং বনাইছিলে তেও ওকে পেইন্টিংটো যে বনাইছিলে তো তেতিয়া কি হ'ল তাতে কি হ'ল গতে তোমাৰ ৰিজন বিলাক দেখুৱাইছিলে পাহাৰ পৰ্বত বিলাক দেখুৱাইছিলে দেখুৱাৰ পিছত তোমাৰ কি হ'ল জানানে এম্পায়াৰটোৱে মানে ভাবিছে কি বা এবোৰ দুখন একেবাৰে বৰ ধুনিয়া বস্তু কিন্তু যিজন উ ডাউজি চাইনিজ আৰ্টিষ্ট তেখেতে কিন্তু মানে তাৰ ডিপ মিনিংটোহে বুজিছে টেৰিটৰি মানে হে তোমাৰ যিখিনি ৰিজন হে এলেকাখিনি ৰজাজনে ভাবিছে কি মানে According to the তোমাৰ মানে author writer তেও কৈছে যে এম্পায়াৰ জনে হি ৰুল কৰিব পাৰে ৰিজন বিলাকত টেৰিটৰি বিলাকত কিন্তু উ ডাউজি হতৰ দৰে আৰ্টিষ্ট পেইন্টিং জনে কৰে তেওলোকে তাৰ মানে ভিতৰৰ মিনিংটো বুজি পায় the way within that's why he disappeared with the painting বুজি পাইছা পেইন্টিং তোৰ লগতে তে নোহোৱা হৈ যায় তো এটা কি কৈছে এটো this statement highlights the difference between the external power and the inner understanding external power and inner understanding external power বুলি কলে চাইনিজৰ যে এম্পায়াৰ জন তেওঁৰ কথা কৈছে In the story of Wu Daozi, the emperor admired the outer beauty of the painting and ruled over vast territories, yet he couldn't understand its deeper meaning. So, teo ki gutei territory jehetu hi teo emperor asile teo gutei territory khini mane dokhol korisile. Okay. Only Wu Daozi knew the spiritual world inside his artwork. Aru he artwork khon jehetu ekhon scenery oporot asile, emperor jone tate he tumar gos পাহাৰ পৰ্বত টেৰিটৰি বিলাকে দেখি আছিল কিন্তু উ ডাউজিয়ে কি কৰিলে স্পিৰিচুৱেল ওয়াৰ্ল্ডখন দেখি আছিল তাৰ আৰ্ট ওয়াৰ্কটোত কি স্পিৰিচুৱেল মিনিং আছে তে হয়তো উ ডাউজিয়ে বুজি পাইছিল when he pointed to the cave তেওঁ যেতিয়া পেইন্টিংত থকা কেভ গুহাটো পইণ্ট কৰি দিলে and entered it disappearing along with the painting it symbolized that the artist alone has access to the inner imaginative realm he creates so artist tone jitu eta mane koi na hoy chakravehu type banaise painting khonor through di to hetu okor artist jone he buji pai in the case of Chinese art okay that's why the painter the artist Wu Daozi disappeared in his painting with his painting okay It symbolizes now, what does it symbolize? It symbolizes the artist alone has access mane tumar kebole koi je probesh to the inner imaginative realm he creates political authority jitu raja ejone ki kore politically control kore bole azi moi juddhot golu beleg rajyor raja ejonok haralu harai pele etu to mur hoy okay and controls land and people but artistic creativity controls the world of imagination so artistic creativity e kalponar he jagat khonok control kore aru he jitu mane koino spirit jitu atma tu jitu landscape of the soul buli je koise he painting khonor jitu atma tu hetu janibo lagibo ami does the artist possess mane owns a deeper and more meaningful power than the emperor he karone emperor tutke artist jone basically মানে কি বলি কয় যে মিনিংফুল পাওয়ার কি মানে ডিপ মিনিং টু বুজি পাইছে দিস ইজ আ ফুল স্টপ বুজি পালা মহাহয়া সকল ওকে মোৰ নামটো স্বাধীনতা দাস জনাৰ্দন না ওকে মোৰ নাম স্বাধীনতা বুজি পালা চ্যাপ্টাৰটো অলপ টান হয় মই বুজি পাইছো বাট মই যিমান পাৰো সিম্পলিফাই কৰি
ইজি কৰি দিছো আই হোপ তোমালোকৰ ক্লিয়াৰ হৈছে সকলোৱে বুজি পাইছা বঢ়িয়া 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 ইয়াৰ পৰা কোৱেশ্চন আহিলে যাতে এৰি নাহা ইয়াৰ পৰা কোৱেশ্চন আহিলে যাতে তোমালোকে এৰি নাহা ভেৰি গুড বঢ়িয়া তোমালোকৰ টোটাল 40 মাৰ্কস আহিব লিটাৰেচাৰৰ পাৰ্টৰ পৰা ভেৰি ভেৰি ইম্পৰ্টেন্ট 40 নম্বৰ এই 40ত যাতে 40 টো পুৰা থাকে ও ক্লাস 10 ৰো কোনোবা আছে নেকি ক্লাস 10 ৰো আছে আজি আমাৰ লাইভটো জয়েন হৈছা মই সেকেন্ড ইয়াৰৰ ক্লাস 2 অঞ্জনা না অঞ্জনা মইতো লৈছো সেকেন্ড ইয়াৰৰ ক্লাস ইংলিশৰ তোমালোকৰ Concept clear Anamika great very good boy very good মোৰ ভাল লাগিল যে মই পাৰিলো মই গুৱাহাটী দিছপুৰত থাকো দিছপুৰ এৰিয়াটোত থাকো ক্লাস আচ্ছা মই এটা কথা কওঁ হা সুস্মিতা তুমি ক্লাস 10 ৰ নেকি যদি হয় তোমাৰ পৰীক্ষা চাগে শেষ হল ন অলপ ফুৰ্তি কৰা ইমান পঢ়িলা গোটেই বছৰটো কষ্ট হৈছে অলপ মামা খুৰাৰ ঘৰত যোৱা এনজয় কৰা মা দেউতাৰ লগত ফুৰিব যোৱা অলপ ৰেষ্ট লৈ লোৱা কাৰণ 11 ৰ পৰা তোমালোকৰটো আৰু পঢ়া ষ্টাৰ্ট হৈ যাব হয় নে নহয় ও সৰি অঞ্জন সৰি দে অঞ্জন ভেৰি সৰি অঞ্জন মানে কমেন্ট বিলাক গৈ আছে ন মই খপকে মানে চাই পালো ওকে ৰিয়েলি ভেৰি সৰি ওকে অঞ্জন মনত ৰাখিম নামটো ঠিক আছে PDF খন জাহানুৰ মই এটা কেনেকে দিও এটা মই ক্লাসটো বন্ধ কৰি দিব লাগিব PDF টো এতিয়াটো মই দিম মই লিংকটো দিম ওকে ঠিক আছে ও উলুবাৰীত থাকা ঠিক আছে দেখিলে মাত দিবা কেতিয়াবা বা উলুবাৰী যদি যাওতে দেখাবা মইতো চিনি নাপাম তোমাক তুমি মোক মাত দিবা কি নাম পূৰ্ণা নন্দল না ওকে ঠিক আছে ওকে ঠিক আছে কনফিউজ হৈ যায় পূৰ্ণা নন্দল আচ্ছা মা বা দেউতাৰ হেৰি দেখুল চাইছা ন ওকে হেল্ল হাই সুস্মিতা নাইস টু মিট ইউ बहुत अच्छे The landscape is an inner one, a spiritual and conceptual space. Very important hoy. So, ekdom bhalke mon diba. Now, hol kotha bata hoy gol. Etia, answered focus kora. Hoy gol. Please, hoy gol. নহলে একদম খং উঠি যাব কিন্তু তোমালকে যে ইম্পৰ্টেন্স দিলে আৰু শুনা আৰ্ট সায়েন্স কমাৰ্স আৰু ইংলিশ ল্যাঙ্গুয়েজ সাবজেক্ট কেটাটো কমনে হয় ন তো তোমালকে আৰ্টছৰ হলেও সায়েন্সৰ হলেও কমাৰ্সৰ হলেও ইংলিশ খন তো লিখনা ही पड़ेगा তো প্লিজ মন দিয়া ঠিক আছে In the chapter, Chinese landscape painting is explained as more than a realistic picture of nature. তো এই চ্যাপ্টারটোত কি বুজাইছে Chinese painting ok মানে is explained as more than a realistic picture of nature. Realistic picture of মানে নেচারতকে বেশি বলি দেখুৱাইছে unlike European art which focuses on physical likeness, Chinese art creates a spiritual conceptual space. Already my bar I am repeating again and again this topic হয় না যে তোমার কি বলি কয় যে হি Chinese landscape to মানে realistic picture of nature কে মানে বহুত বেছি উপৰত হয় ইউৰোপিয়ান আৰ্টে যেনেকৈ ফিজিক্যাল লাইকনেস
বুজায় মানে ফোকাস কৰে চাইনিজ আর্টে কি করে স্পিরিচুয়াল এন্ড কনসেপচুয়াল স্পেসৰ ওপৰত ফোকাস কৰে the viewer is invited to enter the painting mentally and travel through it from different angles so in Chinese art the viewer jone চাই আছে দৰ্শক জনে is invited to enter the painting and painting khonot mentally travel কৰিব পাৰে নিজৰ ডিফাৰেন্ট পার্সপেক্টিভ এঙ্গেলৰ পৰা মানে এটো মাল্টিপল ভিউ পইণ্টছৰ পৰা অপিনিয়নৰ পৰা the concept of shen shui that is mountain water represents the harmony of yin and yang while the middle void symbolizes spiritual energy and balance therefore the landscape reflects the artist's inner vision landscape artistor inner vision to bujay and philosophical ideas rather than an exact copy of nature মানে exact nature exact copy নকৰাকে তেও এটা নিজৰ philosophical idea এটা তাতে include কৰে painting to it becomes a spiritual journey that connects man nature and universe আৰু ই সদায় man nature আৰু universe ক কি কয় এটা কানেক্ট কৰে কানেকশন এটা ব্ৰিজ হিচাপে বিল্ড কৰে বুজি পাইছা মৰমৰ ষ্টুডেন্টস সকল মৰমৰ ছাত্ৰ ছাত্ৰী বুজি পাইছা কমেন্টত কি ভুতসুতো আহিল নেকি আমাৰ কমেন্টত ভুতসুত আহিল নেকি আমাৰ ভয় লাগি গল দে মোৰ একদম দেখি ভয় লাগি গল দেখি দেখোন মোৰ ও হাই হাই সুস্মিতা মই গম পাইছো অবভিয়াসলি তুমি ক্লাস 11ত হয় তোমাৰ দেউতা মাৰ পৰাই চাবা বুজি পাইছো সুস্মিতা বুজি পাইছো তোমাৰ দেউতাৰ হেৰ পৰা চাইছা না ওকে ইটস ওকে বুজি পাইছো সুস্মিতা আৰু তুমি 11ৰ নে 10ৰ মিছাকে কলা নে কি মানে সুস্মিতা তুমি কোন ক্লাছৰ হয় কোৱাচোন এবাৰ সুস্মিতা ও ক্লাস 11ৰ ও 10ৰ বুলি এনে কলা ন ও হিকাৰণে মানে ও আচ্ছা আচ্ছা মিছাকে কলা ঠিক আছে কোন কলেজৰ হয় তুমি সুস্মিতা কত পঢ়ি আছা বৰ্তমান आओ आर्यविद एचएस अच्छा अच्छा आर्य कलेज न ठीक है गुड गुड अच्छा मरियानीर পৰা চাইছে বঢ়িয়া বুজি পাইছা এই চ্যাপ্টাৰৰ টাফ হয় বাট মই তোমালোকক যিমান পাৰো ইজি কৰি দিম আচ্ছা বুজি পাইছা ঠিক আছে ঠিক আছে ইখিনিলৈকে ক্লিয়াৰ হৈছে ন মই চাই লৈছো হা অলটিটো মই ৰবা মোক অলপ সময় দিয়া মই জনাম মই তোমালোকক মই চাইছো কমেন্টস বিলাক লাভ ইমোজি দিয়া ভাই এনেকে ভূতৰ এনেকে দিলে ভূত আহি যাব কমেন্ট সেকশন ও তুমি ও আচ্ছা আচ্ছা আজি মানে সেশনটো দুইজনী সুস্মিতাই চাইছে ঠিক আছে বঢ়িয়া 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 ঠিক আছে আজি 8টাৰ পৰা সকল তোমালোক সবে 8টাৰ পৰা চাই আছানে ক্লাসটো সকলোৱে 8টাৰ পৰা চাই আছানে ক্লাসটো
সকলোৱে 8টাৰ পৰা চাইছা ন 9টাৰ পৰা চাইছা কোন এই 9টাত দেৰিকে উঠিছা ন হা দেৰিকে বঢ়িয়া 8টাৰ পৰা ৰাজদীপে চাইছে ওকে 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 ঠিক আছে ওকে একদম পিডব্লিউ আসাম কমাৰ্চ দি আছে গম পাইছো তোমালোকৰ কাৰণে আহি আছে সাৰপ্ৰাইজ ডোন্ট ওয়াৰি ওকে সো এটা কাম কৰো যেহেতু 8টাৰ পৰা আমাৰ ক্লাস চলি আছে মো মানে ৰাতিপুৱা জাস্ট এক কাপ কফি খাই ক্লাসটো স্টার্ট কৰিলো হা তো মই এটা ব্ৰেক এটা আমি লৈ লও নে কি কোৱা ৰাইসকল কি কোৱা তোমালোকে এটা ব্ৰেক লৈ লও তোমালোকে অলপ চাহ পানী খাই লোৱা ঠিক আছে এটা 15 মিনিটছৰ আমি ব্ৰেক লৈ লও মই অলপ চাহটা খাই অলপ এনাৰ্জেটিক হও হয়নে নহয় তোমালোকে অলপ এনাৰ্জি অলপ গটুৱা হয়নে তো 15 মিনিটছৰ মই এটা ব্ৰেক দিলো আফটাৰ 15 মিনিটছ এটা 10টা হল না 10টা 15 আহি যাবা ओके 15 मिनट्स ब्रेक ओके सॉरी ये तो चला जा रहा है यार रुको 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 मैं लिखी दिसु 15 मिनट्स ब्रेक ओके ओके तो 15 मिनट्स पिছত লগ পাই আছো 10টা 15 আহি যাবা লগ পাম
Hello everyone. আহি গলো ওকে তোমালোকে চাহ পানী খালানে খোৱা হল ঠিক আছে আমি এতিয়া আৰু বাকিখিনি কন্টিনিউ কৰিম ঠিক আছে ওকে দিয়া তো এতিয়া আমি পঢ়িম the ailing planet the green movements role আৰু লিখিছে কোনে জানানে নানি পলখিৱালাই লিখিছে কাহিনী story to he is the author okay তো এটা ailing planet বুলি কোতে মানে ailing মানে আমাৰ এটো বেমাৰী ৰোগী ঠিক আছে তো আমাৰ মানে ailing planeটৰ মানে কথা কৈছে আৰ্থৰ কথা কৈছে এনভায়ৰনমেন্টৰ ওপৰত ষ্টৰীটো হয় ওকে মানে আৰ্থৰ হেলথৰ ওপৰত কথা কৈছে যে পৃথিৱীৰ স্বাস্থ্য আমি সদায় নিজৰ স্বাস্থ্যৰ ওপৰত আমি ফোকাস কৰো হয় নে নহয় জানো কিন্তু যে এই যে গ্লোবাল ওয়ার্মিং বা আমি লাগাতকে বেছি তোমাৰ ধৰিলো মানে গাড়ী মটৰ চলি আছে তাৰ পৰা ওলোৱা ধুৱাই হয়নে বা আমি যে নদীত আমাৰ মানে জাবৰ জুথৰ বিলাক পেলাও তাৰ কাৰণে আমাৰ কি হৈ আছে বহুত ওয়েষ্ট প্ৰডিউস হৈছে হয়নে সো হেতু আমি মানে কেনেকে মানে অথৰে হেই কনসার্ন টু ৰেজ কৰিছে যে ইমান ডাঙৰ এটা মানে প্ৰবলেম হয় এটো তো তাৰ ওপৰত ষ্টৰীটো তো ইয়াতে চোৱা মই তোমালোকক ধুনিয়া পিকচাৰ এখনো প্ৰভাইড কৰি দিছো ওকে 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 ঠিক আছে তো দা এছে হাই এইবোৰ মানে এছে হয় হা মানে সবা লিটাৰেচাৰত তোমাৰ প্ৰোজ পোয়েট্ৰি এছে এভৰিথিং আহে ঠিক আছে ঠিক আছে তো এটো এছে আমি এটা কি পঢ়িম সো দা এছে হাইলাইটস the growing environmental crisis and the important role of the green movement which began in 1972 with the first Green Party founded in New Zealand. It created worldwide awareness about environmental protection. So, এই মুভমেন্টটো আছিল কি এনভায়রনমেন্টক ৰক্ষা কৰাৰ কাৰণে ঠিক আছে যাতে আমি আমাৰ পৃথিৱীখনক আমাৰ মাদাৰ আৰ্থক কেনেকৈ ৰক্ষা কৰিব পাৰো আমাৰ আৰ্থৰ পৃথিৱীৰ স্বাস্থ্যটো কেনেকৈ ভাল কৰিব পাৰো এতিয়া তোমালোকৰ মনত প্ৰশ্ন উদয় হৈছে পৃথিৱীৰ স্বাস্থ্য থাকেনে obviously থাকে আমি যদি বেছিকে গছ কাটো আমি যদি নদী সমূহ সাগৰ এবিলাকত যদি ওয়েষ্ট লেটেৰা পেলাও তেতিয়া মানে পৃথিৱীৰ স্বাস্থ্যটো বেয়া হৈ যাব ঠিক আছে তো এই যেটো মুভমেন্ট it was a key the movement was a worldwide awareness about environmental protection আৰু এটো স্টার্ট হৈছিল 1972 কোট হৈছিল নিউজিল্যান্ডত ওকে ক্লিয়ার এই পয়েন্টটো ক্লিয়ার হৈছে The author explains that humanity has shifted from a mechanistic view of the world to a holistic and ecological view ঠিক আছে তো বৰ্তমান মানে কি এই ষ্টৰীটো কেনেকুৱা তোমাৰ যে মানুহৰ মানে ওকে তো মানুহৰ মানে যেটো আমাৰ মেকানিস্টিক ভিউ মানে আমাৰ ধৰিলো মানে মেকানিজম আমাক এইটো লাগে আমি নতুন নতুন বস্তু উদ্ভাৱন কৰি আছো হয় নে নহয় তাৰ মানে এই ভিউটোৰ পৰা কোনটো হলিস্টিক and ecological view okay তাৰ মানে আমি চাৰিও ফালৰ পৰা পৃথিৱীখনক প্ৰটেক্ট কৰিব চেষ্টা কৰিব লাগিব holistic development মানে development in all over চাৰিও দিশৰ পৰা ইকোলজিক্যাল ভিউ ইকোলজিক্যাল আমি ধৰিলো মানে ইকোলজি মানে ধৰিলো এই যে নদী এইবোৰ আমি গুটেইখিনি মানে কেনেকে প্ৰটেক্ট কৰি ভালকে আমি বস্তুখিনি কৰিব পাৰো recognizing that the earth is a living organism with its own vital systems that must be respected and preserved আৰু ইয়াতে কি কৈছে জানানে যে আমি পৃথিৱীখনো এটা মানে জীবিত বস্তু গম পাইছা আমি যেনেকৈ মানুহ এটা মানে তোমাৰ জীবিত বস্তু পৃথিৱীখনো এনেকৈ এটা জীবিত বস্তু যত এই ইকোলজিক্যাল এই মানে ইকোসিস্টেমটো ভালে থাকিব লাগিব আমাৰ যে বায়োডাইভাৰ্সিটি বুলি কয় ইয়াত থকা বিভিন্ন স্পিচিজ বিলাক চৰাই চিৰিকটি জীৱ জন্তু সকলোকে আমি প্ৰটেক্ট কৰিব লাগিব বুজি পালা তো এটো ভাইটাল মানে ইম্পৰ্টেন্ট ৰোল প্লে কৰে it must be respected and preserved আৰু আমি এই বস্তুখিনিক যেটো পৃথিৱীখন এখন লিভিং অৰ্গানিজম হয় আমি তাক ৰেসপেক্ট কৰিব লাগিব তাৰ কি বস্তু আৰু প্ৰিজাৰ্ভ মানে সংৰক্ষণ কৰিব লাগিব ৰেসপেক্ট আৰু সংৰক্ষণ
ৰমজান মুবাৰক ওকে থ্যাংক ইউ তোমাকো ৰমজানৰ বহুত বেছি শুভেচ্ছা তোমালোকে চাগে বহুতে ৰোজা ৰাখি আছা চাগে ন হ'ব তাৰ মাজেৰেও আমি পঢ়িবতো লাগিব হয়নে নহয় তো ডোন্ট वरी আমি তাৰ লগতে ঘৰতে আছা তো আৰামত পঢ়ি থাকা আৰু হয়নে ঠিক আছে গ্ৰেট এতিয়া the green etu ami the concept of sustainable development popularized in 1987 by the World Commission on Environment and Development is defined as development that meets present needs without compromising the ability of future generations to meet theirs okay to etia kotha to hol ki sustainable development mane ki sustainable development kya hai তো সাস্টেইনেবল ডেভেলপমেন্ট হল ইখিনি যে আমি আমাৰ মানে যিখিনি ধৰিলোৱা মানে ৰিসোর্সেস আছে সেইখিনি আমি ওয়াইজলি ইউজ কৰিব লাগিব আৰু আমি ফিউচাৰ জেনাৰেশনৰ কথাখিনি ভাবি আজি বলে আমি পানী ঠিকছে ওয়েস্ট কৰি আছো এটা সময়ত পৃথিৱীত পানী নোহোৱা হৈ গল কাম এই যে আমাৰ আহি থকা জেনাৰেশন বিলাকে তেওঁলোকৰ কি হ'ব তো সাস্টেইনেবল ডেভেলপমেন্টৰ হেতু মিনিং যে আমি কি কৰো জানানে ফিউচাৰ জেনাৰেশনৰ কথা ভাবি আমি ন্যাচাৰাল ৰিসোর্সেস বিলাকক যেতিয়া ভালকে সদ ব্যৱহাৰ কৰো ঠিক আছে হেতু আমি সদায় মনত ৰাখিব লাগে আৰু এটো টাৰ্মটো 1987 ত পপুলাৰ হৈছিলে by the World Commission on Environment and Development ঠিক আছে ক্লিয়াৰ হৈছে তোমালোকে যেহেতু এটা 12ত পঢ়া ন তো ইয়াতে এতিয়া মানে তোমাৰ কেনেকুৱা হ'ব বস্তুবিলাক অলপ এছে তাৰ পিছত তোমাৰ কি বুলি কয় যে অলপ সায়েন্সৰ ওপৰতো কিছুমান বস্তু পঢ়িবলৈ পাবা অকল হে কবিতা আৰু ষ্টৰীতে নাথাকে কাৰণ লিটাৰেচাৰটো অকল ষ্টৰী আৰু কবিতাই নহয় ঠিক আছে লিটাৰেচাৰ মানে অকল ষ্টৰী নহয় ঠিক আছে আচ্ছা বুজি পাইছা মেম নেকচেণ্ডৰ টপিকটো পঢ়াছ নেকচেণ্ডটো তোমাৰ হেৰি ল্যান্ডস্কেপ অফ দা সোলত ন তে নেকচেণ্ড হি ওয়াজ এ তোমাৰ তেখেত হল ইণ্ডিয়ান অৰিজিন মানে সেলফ টট তে মৰিছে সেলফ টট এজন আৰ্টিষ্ট হা যোনে চণ্ডীগড়ত মানে ৰক গাৰ্ডেন বনাইছে মানে হে মানে ওয়েস্ট বিলাকেদি তে এটা বৰ ধুনিয়া মানে এখন গাৰ্ডেন নিজে বনাই তুলিছে ঠিক আছে তো তে হল নেকচেণ্ড নেকচেণ্ড ক্লিয়াৰ তো তেওঁ সেলফ টট আৰ্টিষ্ট মানে তেওঁ কাৰো পৰা একো শিকা নাই এটো হল নেকচেণ্ডৰ বিষয় গম পাইছো ৰাজদীপ বোৰিং হয় বাট পঢ়িবতো লাগিবই কোনটো চ্যাপ্টাৰ বোৰিং বুলি কলা এটো এলিং প্লেনেটটো বোৰিং লাগিছে নেকি ৰাজদীপ কোনটো বোৰিং লাগিছে বাৰু কোৱাচোন ওকে নেকচেণ্ডটো মই কলোৱে যে তেওঁ এজন সেলফ টট ইণ্ডিয়ান আৰ্টিষ্ট হয় আৰু যোনে কোটো একাডেমিক শিক্ষা তেওঁৰ নাই তথাপিও তেওঁ কি কৰে জানানে তেওঁ তোমাৰ কি চণ্ডীগড়ত ৰক গাৰ্ডেন এনেকে বনাইছে ঠিক আছে যত তেওঁ কিহেদি বনাইছে জানানে না হেতু ওয়েস্ট দি প্লাষ্টিক বটল ভাঙা সিঙা বস্তু দি তেওঁ বনাইছে তো খুব ইনস্পায়াৰিং এটা ষ্টৰী হয় জানিব লাগে কাৰণ আমি অকল বাহিৰৰ বস্তুখিনি জানিলে নহব আমাৰ নিজৰখিনিকতো আমি প্ৰেজ কৰিব লাগিব ৰ এটো চেপ্টাৰ শুনা ৰাজদীপ মই এটা কথা কও দেই নো ডাউট হয় তোমালোকৰ লিটাৰেচাৰ কাৰণে ষ্টৰীটো বেয়া লাগিছে বাট এটোতো এটা জ্বলন্ত মানে এটা বাৰ্নিং ইস্যু হয় বৰ্তমান তোমালোকে আমি সকলোৱে জানো যে গ্লোবেল ওয়াৰ্মিংটো বাঢ়ি আছে তো এইটো এটা নলেজৰ কাৰণে তোমালোকে যাতে যেহেতু ইউ আৰ দ্য ফিউচাৰ অফ আৱাৰ মানে কনহা কান্ট্ৰি the world he karone tumalokor course etu prescribe kora hoise jate tumaloke aware hoa aru amar future amar bhovishyot tu tumaloke secure koribo para etu hol agenda chapter 2 course include kora to ki the human beings are described as the most dangerous species on earth because of their exploitation jitu teoloke dhongkha kori ase of natural resources the essay stresses the need
to shift from domination over nature to partnership with it. তো ইয়াতে কৈছে যে আমি নেচাৰক ডমিনেট কৰিব ট্ৰাই কৰিব নালাগে, ইনষ্টেড অফ কাটিং ট্ৰিজ আমি কি কৰিব লাগে, সাপোজ তুমি তোমাৰ ঘৰত কিবা এটা ফাংচন হ'লে তোমালোকে চাগে সৰুতে এটা কাহিনী পঢ়িছিলা ভবেন্দ্ৰনাথ শইকীয়া ছাৰৰ গছ ভাল পোৱা ককাৰ খং, তো আমলখি গছডাল এডাল কটাৰ ওপৰত যে আছিলে, তো তোমাৰ ঘৰত সাপোজ কিবা এটা ফাংচন পাতিলে, তো এতিয়া তুমি গছ এডাল কাটিব লাগে, তুমি গছডাল নাকাটি গছডালৰ কাষেদিওতো তুমি গছডাল মাজত ৰাখি কাষেদিওতো তুমি ৰভাখন পেণ্ডেলটো বনাব পাৰা, হয়নে নহয়? তো তেনেকুৱা ধৰণৰ আমি সৰু সৰু যিখিনি আমি সাপোজ মানে যদি ষ্টেপবিলাক লওঁ ন, আমি আমাৰ মাদাৰ নেচাৰক সেভ কৰিব ৰক্ষা কৰিব পাৰিম। ওকে, তো ইয়াতে সেইকাৰণে কৈছে যে আমি পাৰ্টনাৰশ্বিপহে কৰিব লাগে, উই শুড ট্ৰাই টু বেলেঞ্চ। যদি তুমি মানে কেনেকৈ আমি মানে পৃথিৱীখনক ক্ষতি নকৰাকৈ আমি ভাল কাম মানে আমাৰ নিজৰো কাম, সাপোজ তুমি ৰভাখনো তোমাৰ হৈ গ'ল, গছডালো কাটা নগ'ল, হয়নে নহয়? তো সেইটোত আমি ফ'কাছ কৰিব লাগে। Scientists have identified about 1.4 million living species, but millions more remain unknown. ঠিক আছে, তো এতিয়া কৈছে যে তেওঁলোকে আইডেন্টিফাই কৰিছে 1.4 মিলিয়ন লিভিং স্পিচিছ আছে আৰ্থত, আৰু মিলিয়নছকতো গমেই পোৱা নাই যে এতিয়াও মানে আননোনে হৈ আছে। Many of them are disappearing before being properly studied, showing the seriousness of biodiversity loss. এতিয়া আমাৰ বায়োডাইভাৰ্চিটিৰ পৰা বহুত বস্তু নোহোৱা হৈ গৈছে। এটা হ'ল তোমালোকে ভালচাৰ, শগুন আজিকালি নোহোৱা হৈছে, তোমালোকে গম পোৱা নে? সেই চৰাইবিধ এই যে লেতেৰা বস্তু এইবোৰ খায়, আজিকালি সেইটো নোহোৱা হৈ গ'ল, বুজি পালানে? তো তেনেকুৱা টাইপ আমাৰ পৃথিৱীৰ পৰা মানে বহুত তেনেকুৱা বস্তু নোহোৱা হৈ গৈ আছে। Correct? Wait, Okay, মোৰ ভয়েসটো আহি আছে, মোক দেখি আছা তোমালোকে? Am I audible and visible? মই অডিবল আৰু ভিজিবল হয় ন? দেখি আছা, শুনি আছা মোক? অ'কে, ভয় মাৰিবাহে মানুহ, বোলো মেম এনেকৈ পঢ়াব দিয়া ভালকে, নহ'লে দিম মছলা। পৰীক্ষা আহিল। Scientists have identified, এটোতো ক'লো মই, the Brand Commission and other international bodies have raised concerns about leaving future generations a damaged planet with advancing deserts and declining natural resources. এই গোটেই চেপ্টাৰটোত পইতে এটাই কৈছে যে আমি আমাৰ ফিউচাৰ জেনেৰেশ্যনৰ কাৰণে নেচাৰেল ৰিচোৰ্চখিনি ছেভ কৰিব লাগে, আদাৰৱাইজ এইটো বহুত ডাঙৰ এটা প্ৰব্লেম হৈ যাব। According to Lester R. Brown, the 4 principal biological systems, fisheries, forest, grasslands and croplands, এই 4টা হ'ল biological system. তোমাৰ ফিচাৰী বিলাক, গ্ৰাছলেণ্ড, ক্ৰপলেণ্ড, ফৰ্ম দ্য ফাউণ্ডেশ্যন অফ গ্লোবেল ইকনমি। এতিয়া গ্লোবেল ইকনমিৰোতো এখন ফাউণ্ডেশ্যন হয়, কাৰণ যিহেতু আমাৰ ভাৰত এখন কৃষিভিত্তিক ৰাজ্য। দ্য অভাৰ ইউজ ইজ লিডিং ইকলজিকেল ইম্বেলেঞ্চ এণ্ড ইকনমিক ক্ৰাইচিছ। আৰু যদি আমি ইয়াৰ লাগাতকৈ বেছি অভাৰ ইউজ কৰোঁ, তেনেহ'লে ইকলজিকেল ইম্বেলেঞ্চটো হ'বই, লগতে ইকনমিক ক্ৰাইচিছো হ'ব, বহুত বেছি প্ৰব্লেম হ'ব। অভাৰ ফিচিং, পুখুৰীবিলাকত যদি লাগাতকৈ বেছি মাছ মাৰি আছে কোনোবাই, ডিফৰেষ্টেশ্যন, গছ যদি কাটি আছে, এণ্ড দ্য কনভাৰ্জন অফ গ্ৰাছলেণ্ডছ ইনটু ৱেষ্টলেণ্ডছ, গ্ৰাছলেণ্ড ঘাঁহনিবিলাক আমি যদি জাবৰ পেলোৱা জেগালৈ পৰিণত কৰোঁ, are causing environmental degradation. Tropical forests, described as the powerhouse of evolution, are disappearing rapidly. Rapidly মানে একদম fast, leading to species extinction. Extinction মানে নোহোৱা হৈ গৈছে। তো এইবিলাক যেতিয়া ফৰেষ্ট, ট্ৰপিকেল ফৰেষ্টবিলাক, এইবোৰ হ'ল আমাৰ পাৱাৰ হাউচ অফ এভলিউশ্যন, বহুত বেছি ইম্পৰ্টেণ্ট হয়, য'ত পৰাই আমাৰ পৃথিৱীখন আছে। এতিয়া এইবোৰ লাহে লাহে স্পীডত তোমাৰ ৰেপিডলি ফাষ্ট
দ্ৰুত গতিত নোহোৱা হৈ যায় আছে যেটোৱে কি কৰিছে বহুত স্পিচিছ বিলাক নোহোৱা হৈ গৈছে The essay highlights alarming data about forest loss in India. তো এইটো যে ফৰেষ্ট লছৰ যে গছ গছনিটো গৈছে এনিমেলো বহুত এক্সটিংক্ট হৈছে মানে নোহোৱা হৈ গৈছে okay and across the world pointing out catastrophic depletion of forests due to poor implementation of environmental laws okay তো ইয়াতে তোমালোকৰ কি হৈছে যেটো আমাৰ মানে কি বুলি কয় ফৰেষ্ট লছ হৈছে গছ গছনি বিলাক কাটা হৈছে হয়নে নহয় গছ গছনি যেহেতু কাটা হৈছে তো obviously আমাৰ পৃথিৱীখন ধ্বংসৰ ফালে আগুৱাই গৈ আছে মানুহ বিলাকে ডিফৰেষ্টেশন কৰি আছে হয়নে নহয় বুজি পাইছানে তো বহুত বেছি এটো সিৰিয়াস ইস্যু Okay. তো ইন্ডিয়াত আমাৰ এই প্ৰবলেমটো হৈছে আৰু ক্যাটাস্ট্ৰফিক ডিপ্লিশন মানে দ্ৰুত গতিত তোমাৰ ৰেপিডলি মানে ৰিডাকশন হৈছে পলিউশন ফৰেষ্ট পপুলেশন গুটেইখিনি এটা ওভাৰঅল মানে ইকোলজিক্যালি তোমাৰ স্পিচিছ বিলাক নোহোৱা হৈছে ঠিক আছে তো গতিকে এটা ক্যাটাস্ট্ৰফিক ডিপ্লিশন মানে ৰিডিউসিং মানে তোমাৰ যিখিনি আমাৰ ৰিসোৰ্স নেচাৰেল ৰিসোৰ্স বিলাক নোহোৱা হৈ গৈছে ক্যাটাস্ট্ৰফিক মানে হল তোমাৰ মানে সিৰিয়াস এটা যেতিয়া এটা ধ্বংস এটা হয় ডিপ্লিশন মানে ৰিডাকশন ওকে তাৰপিছত due to poor implementation of environmental laws আৰু according to the author আমাৰ ইন্ডিয়াত ন environmental law বিলাক strong নহয় that's why মানে আমাৰ ইয়াতে বস্তুটো মেইনটেইন ব্যালেন্স কৰিব পৰা হোৱা নাই okay next a United Nations study warns that environmental deterioration মানে যেটো ধ্বংস হৈ আছে বেয়া অৱস্থাটো কৈছে যেটো প্ৰকৃতিখন মান ধ্বংস হৈ আছে বেয়াৰ ফলে গৈছে has reached a critical stage in many countries আৰু বহুত কান্ট্ৰিত একদম মানে বেয়া অৱস্থা পাইছে ওকে বহুত বেয়া অৱস্থা পাইছে গ্ৰামাৰ 10 মাৰ্কস আহিব গ্ৰামাৰ 10 মাৰ্কস আহিব কাৰেক্ট Rapid population growth is identified as a major cause of environmental degradation. Degradation মানে কয় নহয় নামি যোৱা মানে কি বুলি কম মই অৱক্ষয় হোৱা কাৰেক্ট তো একদম বহুত ডাঙৰ পপুলেশনও বাঢ়ি আছে the world population has increased dramatically putting immense pressure on natural resources বহুত বেছিকে বাঢ়ি আছে আৰু যাৰ কাৰণে বহুত বেছি ক্ষতি হৈছে poverty and overpopulation are closely linked আৰু দৰিদ্ৰতা আৰু overpopulation linked হয় development is seen as the best solution to control population growth but unchecked population rise makes sustainable development difficult তো development took এটা মানে best solution হিচাপে দেখা গৈছে আমাৰ populationৰ growthৰ controlৰ কাৰণে আৰু কিন্তু এই যে আনচেকড মানে পপুলেশন রাইজ হৈছে যে বহুত পপুলেশন আমাৰ জনসংখ্যা বৃদ্ধি হৈছে তাৰ কাৰণে সাস্টেইনেবল ডেভেলপমেন্টত মানে বহুত প্ৰেসাৰ আহিছে মানে যিমান মানুহ বেছি হ'ব কিমান ৰিসোৰ্সেস বেলা বেছি ইউজ হ'ব হয়নে নহয় বেছি ইউজ নহব তো আমি বস্তুটো মিলাই পেলে ভাবিব লাগিব yes these are the real facts of কোনোবা এটা কমেন্টটো লিখিলে মই Okay, মই নামটো তোমাৰ গম নাপাও ৰিয়েলি ট্ৰু একদম এবোৰ একদম সঁচা ঘটনা আমি মেবি এটা ইগনোৰ কৰি আছো বাট এবোৰ সঁচা ঘটনা দে ভাবিলে মানে কিবা এটা মোৰ বেলেগ ভয় লাগি যায় হয়নে কাৰণ সব পৃথিৱীখনে আমাৰ ঘৰ ৰাইট আৰু যদি পৃথিৱীখনৰে এনেকুৱা অৱস্থা হোৱা বুলি আমি গম পাই আছো অলৰেডি কিমান ডাঙৰ কথা ন এবোৰ সিৰিয়াসলি কাৰেক্ট very good observation the real facts these are the real facts we cannot deny these facts বুজি পাইছা আমি ডিনাই কৰিব নোৱাৰো ওকে কোনোবাই যদি ভাবি আছে যে পৃথিৱীখন একো হোৱা নাই তেনেহলে কি সাগে মানে কয় নহয় মিছাত জীয়াই আছে ভ্ৰমত
The author stresses the need for responsible family planning and awareness to prevent a future of poverty and resource scarcity. Scarcity মানে অভাৱ তো কৈছে অথৰে যে এটা মানে প্ল্যান্ড ফ্যামিলি প্ল্যানিং লাগে মানুহ জনসংখ্যা বাঢ়িলেও বহুত ৰিসোৰ্সেস বিলাক বেছি যেহেতু ইউজ হয় আৰু ফিউচাৰ awareness to prevent a future of poverty ঠিক আছে আৰু আমি সজাগতা ক্ৰিয়েট কৰিব লাগে যাতে পভাৰ্টিৰ পৰা আমি কেনেকৈ ৰখাব পাৰো আৰু ৰিসোৰ্সেছৰ যিখিনি স্কাৰচিটি অভাৱখিনি কেনেকৈ আমি ৰোধ কৰিব পাৰো ৰখাব পাৰো নেক্সট ফৰ the first time in history there is a transcending concern not only for human survival but for the survival of the planet itself ঠিক আছে তো এতিয়া কথাটো এনেকুৱা হৈ গৈছে যে ইয়াতে অকল মানে তোমাৰ মানে concern to অকল এটু নহয় যে মানুহ মৰি আছে পৃথিৱীখনো লগতে মৰি আছে মানুহৰ লগতে পৃথিৱীৰ দুটাৰে ক্ষতি হৈ আছে বুজি পাইছা এতিয়া কিছুমান মানুহে যদি ভাবি আছে যে পৃথিৱীয়ে ধ্বংস হৈ আছে মোৰনো কি মোৰটো ফ্যামিলিটো ভালে আছে ভাই মই ভালকে খালা কৰি আছো খাই আছো ঘুৰি আছো ফুৰি আছো অফিস গৈ আছো বাট হেতু নহয় বুজি পালা যে কাৰণ হিউম্যান সার্ভাইভাল টু হয় সার্ভাইভাল অফ প্ল্যানেট এইটো matter of concern হৈ গৈছে কাৰণ পৃথিৱী থাকিলেহে আমি থাকিম হয়নে নহয় অকলে থাকিম নেকি আমি পৃথিৱীখনেতো আমাৰ ঘৰ নহয় কথাটো এগ্ৰি কৰা নে নাই তোমালোকে মোৰ লগত এই কথাটোত এগ্ৰি কৰা নে নাই মোক এবাৰ কবা कौन मुझसे सहमत है इस बारे में কোনে কোনে এগ্ৰি কৰা কাৰেক্ট এগ্ৰি কৰিছা হয়নে না একদম হসা কথা মানে ভাবিলে এতিয়া মোৰ মানে ভাবি ভাবি কিবা হৈ যায় মানে ঠিক আছে ট্ৰান্সেন্ডিং মানে হল সুপ্ৰিম বহুত বেছি মানে ইয়াতকে ডাঙৰ কনসাৰ্ন হবই নোৱাৰে হয়নে কি হব নোৱাৰে কাৰণ এটা হিউম্যানৰ সার্ভাইভাল নহয় সার্ভাইভাল অফ দ্য প্ল্যানেট দুটাই ম্যাটার অফ কনসার্ন ট্রান্সেন্ডিং কনসার্ন দ্যাট মিন্স সুপ্রিম ইয়াতকে আৰু ডাঙৰ কনসার্ন হব নোৱাৰে যেনেকুৱা গড ইজ দ্য সুপ্রিম পাৱাৰ এন্ড দিজ আৰ দ্য সুপ্রিম কনসার্ন ফৰ আস ক্লিয়াৰ দিস মাৰ্কস দ্য বিগিনিং অফ এন এৰা অফ ৰেসপন্সিবিলিটি গতিকে ইয়াৰ পৰা আমি ক'ব পাৰো যে ৰেসপন্সিবিলিটি মানে কি দায়িত্ব এটা দায়িত্বৰ যুগ আহিলে দায়িত্বতা পূৰ্ণ বুলি যে আমি কওঁ ৰেসপন্সিবিলিটি এৰা মানে এটা যুগ এতিয়া আমি ৰেসপন্সিবল হবৰ হল বুজি পালা তো তাৰ কাৰণে আমি কি কৰিম জীবন পাৰা গছ নিজৰ বাৰ্থডে এতিয়াৰ পৰা ট্ৰাই কৰিবা বাৰ্থডে নিজৰ যে এডাল গছ ৰুলা আৰু গছডাল ৰুই কিন্তু পাহৰি নাযাবা গছডালত সাৰ পানী দিবা যত্ন লবা হয়নে নহয় কাৰণ আমি যেহেতু ফিউচাৰ পৃথিৱী মানে পৃথিৱীৰ হয়নে নহয় সো আমাৰ সকলোৰে এইটো ৰেসপন্সিবিলিটি সো আই হোপ মই আশা কৰো যে এই চেপ্টাৰটোৰ পৰা তোমালোকৰ এক্সামত তো হেল্প হ'বই তোমালোকৰ আজি এজ এ মানে কনসাৰ্ন সিটিজেন ঠিক আছে তোমালোকৰ বহুতখিনি মানে বুজিলা বস্তুটো দা এছে কনক্লুডস শেষ হৈছে বাই আৰ্জিং মানে ৰিকুৱেষ্টিং কাক ৰিকুৱেষ্ট কৰিছে এছে অথৰে ইণ্ডাষ্ট্ৰিজ গভৰ্নমেণ্টছ and individuals এতিয়া কথাটো হল কি ইন্ডিভিজুয়াল বুলি কিয় কলে to adapt environmentally responsible practices এতিয়া এনভায়ৰনমেন্টক যদি তুমি বচাব লাগে অকল ইন্ডাষ্ট্ৰি আৰু গভৰ্নমেন্টে কৰিলে হ'বনে আমাৰ নিজৰটো আছে আমি বলে নিজে কিবা ফাংচন আছে ঘৰত গছডাল কাটিলো একো না ভাবো দৰকাৰ নাই পানীটো টেপটো মই ব্ৰাশ কৰাৰ টাইমত খুলি পেলে থৈ দিছো কি হল তাতে পানী হে क्या जाएगा পইণ্টটো বুজি পাইছা হেতু নহয় ইন্ডিভিজুয়াল মানে ব্যক্তি সমূহ মানে এটা এটা মানুহে ৰেসপন্সিবল হ'ব লাগিব টু এডাপ্ট মানে কই নহয় এডাপ্ট মানে কি কয় মানে একসেপ্ট কৰিব লাগিব বস্তুটো যে আমি এনভায়ৰনমেন্টালি উই হ্যাভ টু বি ৰেসপন্সিবল এন্ড উই হ্যাভ টু প্র্যাকটিস দ্যাট মেজার্স যে আমি ল'ব লাগিব যি আমাৰ ফালৰ পৰা যি কৰিব পাৰি নলাত জাবৰৰ টুপুলাটো ডাস্টবিনৰ হলনি আমি যদি নলাত পেলাই দিও হা ৰাস্তাত পেলাই দিও
তেতিয়া জানো গভৰ্ণমেণ্ট আৰু ইণ্ডাষ্ট্ৰী তেওঁলোকৰ কি হ'ব মানে তেওঁলোকে তাততো একো নাই তেওঁলোকেতো নিজে নিজে তেওঁলোকে মানে এইটো কথাটো হ'ল আমি সবেই নিজৰ বিটখিনি কৰিব লাগে নিজৰখিনি যাৰ যাৰ আমাৰ ওপৰত যিখিনি পৰিছে আমি সেইখিনি কৰিব লাগে so quoting leaders like Margaret Thatcher and Lester Brown, the author reminds us that we have not inherited the earth. আমি আৰ্থখন আমাৰ পৈতৃক সম্পত্তি নহয় উত্তৰাধিকাৰী নহয় আমি ইয়াৰে from our ancestor আমি আমাৰ পূৰ্বপুৰুষৰ পৰা পোৱা বস্তু নহয় এই আৰ্থখন but borrowed it from our children আমি আমাৰ future generation আমাৰ children সকলৰ পৰা আমি ধাৰ লৈছো পৃথিৱীখন এখন আমাৰ বাপেকৰ নিজৰ মা দেউতাৰ এনসেস্টাৰ মানে পোৱা মানে ইনহেৰিট কৰা প্ৰপাৰ্টি নহয় যেনেকৈ আমি কি হয় আমি তোমালোকেও নিশ্চয় দেখিছা ককাৰ হতৰ ঘৰটো ককাই বনোৱা ঘৰটো দেউতাই পালে বা মাই পালে কিন্তু এখন পৃথিৱীখন কাৰো বাপেকৰ নহয় বুজি পাইছানে যে আমি নিজৰ মতে আমাৰ মা দেউতাৰ পৰা পাইছো মেৰি মৰ্জি जो करना है कर ले नो okay the earth is we borrowed it আমি borrow কৰিছো আমাৰ future generationৰ পৰা so এতিয়া যদিহে আমি future generationৰ পৰা borrow কৰিছো so it is all our responsibility to save earth for our future generations correct বুজি পালা great next এতিয়া question answer discuss কৰো great পাৰিবা এটি ৰাজদীপ আছানে নাই তুমি chatত লাইভত চ্যাপ্টাৰটো যে মানে বুজি পোৱা নাই বুলি কৈছিলা আই হোপ এটা ক্লিয়াৰ হৈছে তোমাৰ মোক প্লিজ জনোৱা যদি তুমি লাইভটো চাই আছা লাইভটো যদি চাই আছা এবাৰ মোক জনাই দিয়া যে মেম বুজি পাইছো okay যদি হৈছে okay great বহুত বঢ়িয়া কোনোবাই সুধিলে আৰ্টিকল 48A আৰ্টিকল 48 হল কনস্টিটিউশনে স্টেট বিলাকক ডাইৰেক্ট কৰিছে যাতে তেওঁলোকে ফৰেষ্ট আৰু আমাৰ ওয়াইল্ড লাইফটো প্ৰটেক্ট কৰে সেফগাৰ্ড দিয়ে বুজি পাইছা 40 আৰ্টিকল 48 এ এটো এক্সপ্লেইন কৰিছে যে কনস্টিটিউশনে স্টেট বিলাকক কৈছে যে ফৰেষ্ট আমাৰ ওয়াইল্ড লাইফক আমি সেফগাৰ্ড দিব লাগে ইগনোৰ কৰিব নালাগে ঠিক আছে এটো এটা ইম্পৰ্টেন্ট পইণ্ট যাতে আমি ইমপ্ৰুভ কৰিব পাৰো আমাৰ এনভায়ৰনমেন্টক আৰু ওয়াইল্ড লাইফক আমি যাতে সেফগাৰ্ড দিব পাৰো প্ৰটেকশন দিব পাৰো ক্লিয়াৰ বুজি পাইছা আৰ্টিকল 48 এ কি হয় study with ঠিক আছে বুজি পালা এর নেক্সট সাবা how are the earth's principal biological systems being depleted মানে ধ্বংস হৈ গৈ আছে the earth's biological systems fisheries forests grasslands and croplands are being depleted due to overfishing deforestation overgrazing and excessive farming okay so overfishing মানে লাগাতকে বেছি মাছ মাৰি মাৰি বলে মাছে দি ভাত খাও ঠিকছে মাছ মাৰি আছো হেতু নহয় মানে নহয় আমি কই নহয় পানীৰ তলতো এখন ইকোলজি কি এটা আছে পৃথিৱী এখন আছে আন্ডাৰ ওয়াটাৰো এখন পৃথিৱী আছে তো আমি তাৰেও কথা ভাবিব লাগিব ডিফৰেষ্টেশন মানে গছ কাটা ওভাৰগ্ৰাজিং মানে তুমি মানে ফিল্ড বিলাকত লাগাতকে বেছি গৰু ছাগলীক যদি বেছি ঘাঁহ হ'ব দিয়া ওভাৰগ্ৰাজিং কয় দ্যাট সেই প্ৰসেসটো তেতিয়াও কিন্তু মাটিখিনিৰ মানে বেয়া হৈ যায় উৰ্বৰতাটো ফাৰ্টিলিটিটো কমি যায় এক্সেসিভ ফাৰ্মিং যি কোনো এটা প্লটত লাগাতকে বেছি খেতিও কৰিব নালাগে তেতিয়া সয়লৰ কোৱালিটিটো ডিগ্ৰেড হয় বেয়া হৈ যায় হিউম্যান এক্সপ্লয়টেশন মানুহে যি এক্সপ্লয়টেশন কৰি আছে
and unsustainable practices are causing ecological imbalance. আৰু যিবোৰ unsustainable practices কি কৰি আছে মানে দুনিয়াৰ পানী ওয়েস্ট কৰি আছে বেয়াকে তোমাৰ ধৰিলা লেতেৰা বিলাক মানে জাবৰ বিলাক ডাষ্টবিনত পেলাব নলাত পেলাই আছে ৰাস্তাত পেলাই আছে সব এটা এটাই আমাৰ ইকোলজিক্যাল ইমবেলেন্স ক্ৰিয়েট কৰি আছে তো কি কৈছে species extinction নোহোৱা হৈ গৈছে ধ্বংস হৈ গৈ আছে rapid destruction of natural resources আৰু natural resources খিনি বহুত very fast rapid মানে very fast okay ধ্বংস হৈ যায় আছে resource মানে কি সম্পদ প্ৰাকৃতিক সম্পদ বিলাক নোহোৱা হৈ যায় আছে abhi why does the author aver that the growth of world population distorts the future of human society acha yare tumaloke screenshot tu lage jodi loi lua ek minute ha okay please loi lua screenshot lage jodi খুব ধুনিয়া এটা চ্যাপ্টার হ্যাঁ সুন্দর চ্যাপ্টার এটা একদম I hope আজিৰ পিছত তোমালোকৰ চ্যাপ্টাৰটো পুৰা ক্লিয়াৰ হৈ গৈছে আৰু তোমালোকে এক্সামত যি কোনো কোৱেশ্চন আহিলে এই চ্যাপ্টাৰটোৰ পৰা লিখিব পাৰিবা ওকে লিখিব পাৰিবা এতিয়া নেক্সট টু কও তো এটা কৈছে why does the author ever মানে হল তোমাৰ ক্লেম কৰিছে that the growth of the world population is a population growth হৈ আছে আমাৰ এটা ডিস্টৰ্টস কৰিছে মানে বেয়া কৰি আছে হা the future of human society amar bhavishyot khini humanor beya hoye ase kyo rapid population growth increases pressure on food land water and employment hoy lagat ke jodi pollution nohoy de population barhe ki hobo khanar obhab hobo matir obhab hobo bolum etia to manu to ami akashot uri thakbo noaru hoy ne nohoy ঘৰটো মাটিতে বনাব লাগিব নে কি কোৱা আকাশত উৰিব পাৰি নেকি নোৱাৰি হয়নে নহয় ওয়াটাৰ এন্ড এমপ্লয়মেন্ট মানুহ বেছি হলে পানীও বেছি লাগিব এমপ্লয়মেন্ট চাকৰিৰ এতিয়া অভাৱ হৈ যাব এটা পোষ্ট ওলাইছে 10টা এপ্লিকেন্ট ওলাইছে 1 লাখ মাৰো কাহা মাৰনা হে अभी তো বহুত বেছি প্ৰবলেম হৈ যায় ইট লিডস টু পভাৰ্টি তেতিয়া দৰিদ্ৰতা আহে দেশ এখনত এনভায়ৰনমেন্টাল ডিগ্ৰেডেশন প্ৰাকৃতিক ভাৱেও আমাৰ মানে অবক্ষয় হ'ব ধৰে ৰিসোর্স স্কারসিটি আমাৰ যিখিনি সম্পদ আছে হিখিনিও অভাৱ হয় স্কারসিটি অভাৱ The author warns that without population control and development sustainable progress and a secure future will be impossible jodi eta author ki koise janane warn mane eta সতর্ক বাণী দিছে কি দিছে যে পপুলেশন কন্ট্রোল যদি করা নহয় আর ডেভেলপমেন্ট করা নহয় সাস্টেইনেবল প্রগ্রেস ওকে সাস্টেইনেবল প্রগ্রেস তো ফিউচারের কারণে ইম্পসিবল অসম্ভব হয় ওকে এ বহুত বহুত ইম্পর্টেন্ট কোয়েশ্চন ঠিক আছে কি হল জোস কমি গল নেকি লাভ ইমোজি আৰু জুই ইমোজি দিয়া থাম্বস আপ দিয়া কেনেকুৱা লাগি আছে ক্লাছটো কৰি কেনেকুৱা লাগি আছে বুজি পালা বৰ ধুনিয়া বস্তু এটা ন চ্যাপ্টাৰটো Great. ফালিব লাগিব পৰীক্ষাৰ এই চ্যাপ্টাৰটোৰ কোৱেশ্চন আনসাৰ খিনি মই এই কলো তোমালোকক নাও
रुको ये हो गया याते जाम এতিয়া are we to leave our successors a scorched planet of advancing deserts impoverished landscapes and an ailing environment बहुत important question হয় এটো Okay, এটো বহুত বেছি ইম্পৰ্টেন্ট এটা কোৱেশ্চন যে আমি আমাৰ সাকসেসৰ খিনিৰ কাৰণে এটা এনেকুৱা ড্যামেজ এটা প্লেনেট থৈ যাম নেকি ওকে যত মানে তেওঁলোকে আমাক গালি পাৰি থাকিব ড্ৰাই এটা মানে একদম মানে পুৰা একদম যেটো মানে তোমাৰ একদম গৰম হিটেড হয়নে নহয় যেটো মানে তোমাৰ একদম মানে থাকিব নোৱাৰি আৰু তেওঁলোকে পিছত আমাক ঠিকছে গালি পাৰিব যে ইস আমাৰ ককা আইতা হতে যে আমাৰ কি কৰিলে আমাৰ কাৰণে অলপ চিন্তাই নকৰিলেছুন ওকে এটো এটা ইম্পৰ্টেন্ট মানে আমাৰ টপিক কাৰণ আমি সাস্টেইনেবল ডেভেলপমেন্টৰ কথা কৈ আছো ঠিক আছে তো এটো তোমাৰ হল মানে কি বুলি কয় যে মই কলো যে এডভান্সিং ডেজার্ট মানে মৰুভূমি ইম্পভারিশ মানে এটা মানে তোমাৰ কি বুলি কয় ধ্বংসপূৰ্ণ মানে একো নাই যত মানে দৰিদ্ৰ শুকান সব একো মানে তোমাৰ পাও মানে গুটে জিৰো এন্ড এইলিং এনভায়ৰনমেন্ট এটা বেমাৰী এটা এনভায়ৰনমেন্ট এটা তেওঁলোকক মানে দিম নেকি আমি তো দিস কোয়েশ্চন ৰেইজড ইন দ্য চ্যাপ্টাৰ তোমালকে দ্য এইলিং প্ল্যানেট দ্য গ্ৰীণ মুভমেন্টস ৰোল এনেকেও দিব পাৰা reflects the serious concern about the future of the planet eto ei chapter tur main kam hol je amar planet or proti eta serious concern author e dekhuaise through his essay okay due to deforestation overgrazing overfishing population growth deserts are expanding and fertile lands are turning barren mane banjar jamin boli je koy siral phat dia jot mane kheti koribo nuari forests which are vital মানে important for ecological balance are disappearing নোহোৱা হৈ গৈ আছে rapidly very fast তো অলমান very fast কে rapidly লিখিলা এক্সামিনাৰে হ'ব বা আমাৰ ষ্টুডেন্ট কিটা দেখোন तमाम স্মার্ট কি ওয়ার্ড ইউজ কৰিছে ओके कि क्या वर्ड यूज किया है हमारे बच्चों को तो सब पता है তেনেকুৱা সো টিচাৰ বিলাককো আমি সারপ্রাইজ দিব লাগে তো ইনস্টেড অফ ইম্পর্টেন্ট তুমি ইউজ কৰিব পাৰা ক্ৰুচিয়েল ভাইটাল একেটা ইম্পৰ্টেন্টৰে মানে ইম্পৰ্টেন্ট ওয়ার্ড টুৰ সিনোনিমস হয় ক্লিয়ার such destruction threatens মানে কি ভয় লগাই দিছে biodiversity and the survival of future generation survival মানে জিয়াই থকা এতিয়া এই যে destruction বিলাক ধ্বংস বিলাক হৈ আছে এই কি কৰিছে biodiversity তো কৰিলেই ধ্বংস biodiversity threaten কৰিছে লগতে future generationৰ survivalৰ ওপৰতো question আহি গৈছে যে আমাৰ পিছৰ কামিং জেনাৰেশন বিলাকে জানো আমি যেনেকে পৃথিৱীত আছো পাৰিম তোমালোকে তো এতিয়া সৰু আছা তোমালোকৰ দাদা বাইদেউ যদি কোনোবাই কলেজত বা ডাঙৰ আছে খুদিলে গম পাবা আগতে ন মানে ধৰিলে আজিকালি যেটো গৰম ন ভয়ংকৰ গৰম আমি মানে যেতিয়া তোমালোকৰ সময়ত 11 12 ত পঢ়িছিলো তেতিয়া গৰমটো অলপ সহ্য কৰিব পৰা আছিল এতিয়া মানে বাপৰে বাপ সম্ভৱে নহয় মানে বেয়া ভয় লাগে বহুত বেছি গৰম মানে তো গটিকে এইবোৰ এটা এনভায়রনমেন্ট যে আমাৰ ডিপ্লিশন হৈছে these are the results actually not reason তাৰ কাৰণে ইমান বেছি গৰম হৈছে the author urges humanity to act as responsible trustees of the earth আৰ্থৰ মানে দায়িত্বশীল মানুহ হিচাপে এটা মানে সাপোজ মানে পারসন হিচাপে আমি আৰ্থক মানে protect কৰিব লাগে দেন ৰেকলেস এক্সপ্লয়টাৰ্স একদম মানে ৰেকলেস মানে একদম নাভাবা নিচিন্তাকে যোনে এক্সপ্লয়ট কৰি আছে হেবিলাকৰ এগেইনষ্টত মানে হেবুৰ নহয় মানুহে ৰেসপন্সিবল ট্ৰাষ্টি হ'ব লাগে ৰেসপন্সিবল ট্ৰাষ্টিজ অফ দ্য আৰ্থ হ'ব লাগে ক্লিয়াৰ ওকে ট্ৰাষ্টি মানে হল সংৰক্ষক বা গার্ড
গাৰ্ডিয়ান হ'ব লাগে বা সংৰক্ষক হ'ব লাগে আৰ্থত এই মানুহখিনি আমি মানুহখিনিয়ে আৰ্থৰ গাৰ্ডিয়ান নহলে সংৰক্ষণ হ'ব লাগে ইনষ্টেড অফ আ ৰেকলেছ এক্সপ্লয়টাৰ যোনে নাভাবা নিচিন্তাকে পৃথিৱীখনক এক্সপ্লয়ট কৰি গৈ আছে ধ্বংস কৰি গৈ আছে বুজি পালা বুজি পালা মেম কোৱেশ্চন বেংক কোৱেশ্চন বেংক আৰু PYQ টো লগাবই লাগিব এইটো ইম্পৰ্টেন্ট হয় দে PYQ नहीं छोड़ना PYQ মানে মহত্ব বহুত ওপৰত মানে UPSC যোনে দিয়ে তেওঁলোকৰো যদি তোমালোকে কেতিয়াবা সোৱা ইন্টাৰভিউ বা তেওঁলোকে তোমালোকৰ কাখৰ দাদা বাইদেউ আছে তেওঁলোকে নিশ্চয় তোমালোকক ক'ব যে কি বুলি কয় যে PYQ মানে বহুত বেছি ইম্পৰ্টেন্ট হয় বহুত বেছি প্যাটাৰ্ন বুজাত হেল্প কৰে সো PYQ ইজ ভেৰি ইম্পৰ্টেন্ট হসা নেক্সট কোট আছিলো ইফ কারেন্ট ট্রেন্ডস কন্টিনিউ যদি এনেকে পৃথিৱীখন ধ্বংস হৈ থাকে এইটো পজিশনত future generations will inherit a damaged planet inherit মানে কি আমি যেতিয়া আমাৰ ancestor পূৰ্বপুৰুষৰ পৰা কিবা এটা উত্তৰাধিকাৰী হিচাপে বস্তু এটা পাও তেতিয়া হিহতে উত্তৰাধিকাৰী হিচাপে instead of a healthy planet our future generation will inherit a damaged planet ধ্বংস পৃথিৱী এখন পাব যত একোৱে নাই therefore sustainable development and environmental responsibility are essential to prevent such a tragic outcome tenuka korun outcome mane result tenuka korun ek result badha dibor karone ami sustainable development aru environmental responsibility ei dutak bahut beshi importance dibo lagibo ma'am hokolo district syllabus khon tumar AHSEC to release करे न सब डिस्ट्रिक्टे फॉलो करिब हेखन मेबी सब क्वेश्चनर पैटर्न तेलुके ऑलरेडी दिया আছে सिलेबासत 2 मार्क्स 6 मार्क्स ग्रामार 10 मार्क्स हेखिनि आहिबो ए क्वेश्चन बिलाक बेलेग হ'ব কাৰণ কামৰূপৰ লগত হেতু নলবাৰীখন নিমিলিবও পাৰে কিন্তু প্যাটাৰ্ন উইল ৰিমেইন সেম প্যাটাৰ্ন সেম হ'ব ডিস্ট্ৰিক্ট সবা 11 ত ডিস্ট্ৰিক্ট ওয়াইজে হ'ব 12 ত তোমালোকৰ এটাই হৈ যাব 12 এটা হ'ব yes district wise বেলেগ হ'ব কাৰণ মানে এতিয়ালৈকে মানে যেনুকা সেবাই কি কৰে 10 ৰ পাতে ন 9 ৰ টুটো নাপাতে 10 ৰ টু এখনে হয় অল ওভাৰ হেৰিত অসমৰ ডিস্ট্ৰিক্ট কিখনত তেনেকে তোমালোকৰ AHSEU তোমালোকৰ কি কৰিব ফাইনেলত তোমালোকে এখন পেপাৰ পাবা সবে একেলগে কিন্তু এতিয়া HS ফাৰ্ষ্ট ইয়াৰৰ কাৰণে ডিস্ট্ৰিক্ট ওয়াইজ মানে ডিফারেন্ট পেপার বিলা কাটিব বুজি পাইছা নেক্সট ভেরি ভেরি ইম্পর্টেন্ট কোয়েশ্চন মানে এই চ্যাপ্টারটো কৰি ন মোৰ এনুকা লাগিছে মানে ইম্পর্টেন্ট তো হয় পুরা একদম কয় নহয় যে নিজকলৈ মানে বেয়াও লাগিছে খঙো উঠিছে কি ক মানে মিক্সড ইমান রিয়েল ফ্যাক্ট হয় না নহয় বহুত বেছি ইম্পর্টেন্ট we have not inherited this art from our forefathers ancestors meaning is same পূৰ্বপুৰুষ তো আমি আমাৰ পূৰ্বপুৰুষৰ পৰা পৃথিৱীখন পোৱা নাই মানে পৃথিৱীখন কাৰো পৈতৃক সম্পত্তি নহয় মাক দেউতাকৰ পৰা পোৱা প্ৰপাৰ্টি ককা আইতাৰ পৰা পোৱা প্ৰপাৰ্টি নহয় we have borrowed it from our children আৰু আমি ইখিনি আমাৰ লৰা ছোৱালীৰ পৰা borrow কৰিছো এটোৱে প্যাটাৰ্ন হয় ডেইজি মানে 2 মাৰ্কস 4 আৰু 6 মাৰ্কসৰ টু প্ৰজৰ কাৰণে মই এখিনিয়ে প্যাটাৰ্ন এনেকে আহিব কোৱেশ্চন বিলাক তো কৈছে যে আমি বড়োহে কৰিছো আমাৰ চিলড্ৰেন মানে ফিউচাৰ জেনাৰেশনৰ পৰা তো দিস পাৱাৰফুল স্টেটমেন্ট এমফাসাইজেস মানে ডেসক্ৰাইব কৰিছে কি মৰেল ৰেসপন্সিবিলিটি টুৱাৰ্ডস ফিউচাৰ জেনাৰেশন যে আমাৰ ফিউচাৰ জেনাৰেশনৰ প্ৰতি এটা বহুত ডাঙৰ মৰেল ৰেসপন্সিবিলিটি আছে The author explains that human beings are trustees of the earth. We are the guardian. Trustee মানে guardian or protector. বুঝি পাইছা? We are not the destroyer of earth.
nobody should বুজি পাইছা কোনোৱে ধ্বংসকাৰী হ'ব নালাগে পৃথিৱীৰ কাৰণে সকলোৱে পৃথিৱীখনক protection দিব লাগে not its owner আৰু আমি তাৰ মালিকো নহয় পৃথিৱীখন আমাৰ নেকি আমি থাকিব পাইছো আমি ফিউচাৰ জেনাৰেশ্যনৰ পৰা বড় কৰিছো ধাৰত আনিছো the natural resources we use today must be preserved for those who come after us yes preserve মানে সংৰক্ষণ কৰা এই natural resources কিনি পেট্ৰল তোমাৰ কোল কয়লা ওয়াটাৰ এবোৰ আমি কি ফিউচাৰ জেনাৰেশ্যনৰ কাৰণে কি কৰিব লাগে আমি প্ৰটেক্ট কৰিব লাগে প্ৰিজাৰ্ভ কৰিব লাগে সংৰক্ষণ কৰিব লাগে excessive okay kaha yaha sustainable development means meeting present needs etia examot ketiba 1 markot khudi dibo pare what do you understand by sustainable development very very important ki hoy it means sustainable development means meeting present needs without compromising future needs etia enuka nohoy bole tumi bole pani nukhwa hola bole mor future generation kane moi pani bosam aji pra ga pa nudhure aru pani sani na khao moi hetu kwa নাই তুমি নিজৰ প্ৰয়োজনখিনি পুৰা এক্সেস নকৰিবা তেনেকুৱা বুজিলা আৰু ফিউচাৰক মানে কম্প্ৰমাইজ কৰা মানে হিহতৰ কাৰণে যদি নিডি মানে আমি নিজৰ কাৰণে কৰি আছো মানে আমি নিজক কম্প্ৰমাইজ কৰিব কথা কোৱা নাই যে নিজে নাখাই বেলেগক দিয়াৰ কথা কোৱা নাই হেতু কম্প্ৰমাইজ বুলি কব হেতু নহয় আমি নিজৰ কাৰণে যিখিনি দৰকাৰ সেইখিনি ইউজ কৰি বাকিখিনি ফিউচাৰ জেনাৰেশ্যন কাৰণে প্ৰিজাৰ্ভ কৰিব লাগে এক্সেসিভ অতিৰিক্ত এক্সপ্লয়টেশন বহুত বেছি ধ্বংস বা আমি যেটা অত্যাচাৰ কৰো of forests fisheries and croplands shows a lack of responsibility lack মানে অভাৱ এবিলাকে কি দেখাইছে জানানে দায়িত্বৰ অভাৱ দেখাইছে by viewing the earth as something borrowed from our children আৰু this is our responsibility মানে through his essay the author wants to give us the message the key message to key so we have borrowed it from our children we have borrowed earth from our children okay so we understand the need for conservation and careful use of resources okay to ami bujibo lage need মানে প্রয়োজন কনজারভেশন মানে সংরক্ষণ কৰাৰ প্ৰয়োজনীয়তাটো বুজিব লাগে আৰু কেয়ারফুল ইউজ কৰিব লাগে সম্পদ বিলাকৰ this idea encourages মানে উদগনি জনাইছে a shift from short term gain to long term environmental protection and intergenerational justice to এই তোমাৰ যেটো মানে কি বুলি কয় যে আইডিয়াটোৱে কি হক মানে উদগনি জনাইছে যে এটা শিফট লাগে শর্ট টাইম গেইনৰ পৰা লং টাইম এনভায়রনমেন্টাল প্ৰটেকশন ঠিক আছে আমি এনভায়রনমেন্টটো আমি অলপ টাইমৰ কাৰণে প্ৰটেক্ট কৰিলে নহব আমি মানে লং টাইমত মানে সকলোৱে যাতে ফিউচাৰ জেনাৰেশনে পাব পাৰে হেতুৰ ক্ষেত্ৰত আমি মানে লং টার্ম ভাবিব লাগিব বুজি পালা ঠিক আছে এন্ড ইন্টাৰজেনাৰেশনাল জাস্টিস মানে যেটো মানে তোমাৰ মানে কম্বাইনিং ডিফারেন্ট জেনারেশনস গুটে জেনারেশন খিনিৰ ওপৰত যাতে আমি ন্যায় কৰিব পাৰো অন্যায় নকৰো কাৰো ওপৰত ওকে আমি যাতে জেনারেশন বাকি কামিং জেনারেশন খিনিৰ লগত মানে ন্যায় কৰিব পাৰো হেতু আমাৰ মেইন এজেন্ডা ওকে বুজি পাইছা এইখিনি ওকে কমেন্ট বিলাক চাইছো বা পলাশবাৰী আমি গৈছিলো দে তোমালকে চাইছা সকে কোন দিনা গলো সায়েন্সৰ এক্সামৰ দিনা গৈছিলো পলাশবাৰী আৰবিএইচএস এমপি স্কুল গৈছো অনুৰাগ তাতে তুমি কি 11 ৰ ষ্টুডেন্ট ন তুমি তাতে আচ্ছা আমি 10 ৰ এক্সামত গৈছিলো ওকে ঠিক আছে আমি গৈছিলো পলাশবাৰী Next question. Problems of overpopulation that directly affect our everyday life. Overpopulation ki kore affect kore directly. Overpopulation directly affects
everyday life by creating unemployment, poverty, food shortages and housing problems. Hoy overpopulation hole bahut beshi problem hoy jay. Rapid population growth increases pressure on land, water and energy resources. Hoy jetia tumi mane কি বুলি কয় যে ৰেপিড বহুত বেছি অধিক দ্ৰুত গতিত পপুলেশ্যন যেতিয়া বৃদ্ধি হয় তেতিয়া অবভিয়াছলি এই প্ৰবলেম কেটা হয় ইন ডেভেলপিং কান্ট্ৰিজ লাইক ইণ্ডিয়া লাৰ্জ পপুলেশ্যনছ লিভ ইন পুৱাৰ কণ্ডিশ্যনছ উইদাউট এডিকুৱেট sanitation. তো ইণ্ডিয়াখনত কি হৈছে জানানে লাৰ্জ লাগাত বহুত মানে বেছি পপুলেশ্যনে মানে তোমাৰ এডিকুৱেট মানে পৰ্যাপ্ত sanitation মানে টয়লেট এভৰিথিং এইবিলাকৰ মানে অভাৱত মানে পুৱাৰ বেয়া কণ্ডিশ্যনত জীয়াই হেল্থ কেয়াৰো নাপায় or education এইবিলাকৰ পৰা বঞ্চিত environmental degradation such as deforestation and population worsens মানে বেয়া কৰে due to the need for more fuel and farmland ঠিক আছে তো ইয়াতে কি কৈছে যে যেটো environmental এটা ধ্বংস হৈ আছে কেনেকুৱা ধৰণৰ ধ্বংস deforestation গছ কাটা হৈ আছে pollution হৈছে এইবিলাকে মানে বেয়া কৰিছে ঠিক আছে due to the need for more fuel and farmland আৰু মানে কি বুলি কৈছে মানে যেটো farmland আৰু fuel এইবিলাক গতে ধ্বংস হৈ গৈ আছে বেয়া হৈ গৈ আছে more people do not necessarily mean more workers instead they often lead to more jobless individuals and rising poverty এটা মানুহ বেছি হলে কামো বেছি লাগিব হয় নে নহয় কাম বেছি হলে এতিয়া এটা কাম কৰিবলে দুটা মানুহ লাগে তুমি কি দৰকাৰ 10টা মানুহ লবা তো এইবিলাকে মানে যেতিয়া জবলেস হৈ গল মানুহবিলাক তেতিয়া পভাৰ্টি বাঢ়ি গল the author stresses মানে point মানে জোৰ দি কথাটো কৈছে that development and population control must work together to ensure a better quality of life and a sustainable future আৰু development আৰু population control দুটাই একেলগে এক হাতে হাত ধৰি একেলগে আমাৰ আগবাঢ়িব লাগিব তেতিয়াহে আমাৰ কি হ'ব আমাৰ ফিউচাৰটো মানে আমাৰ মানে কোৱালিটি অফ লাইফটো আমাৰ বেটাৰ হ'ব আৰু আমি এটা সাস্টেইনেবল ফিউচাৰ পাম ওকে বুজি পাইছা কমাৰ্চৰ এটো তোমালোকৰ সাৰপ্ৰাইজ আহি আছে ধৈৰ্য ৰাখো ওকে পাই যাবা কালি তোমালোকে ৰখা কালি কাৰণে এতিয়া আহিলে মাই ইমপ্ৰেছনছ অফ আসাম এই কোৱেশ্চনটো লাগে যদি ফটো মাৰি লবা ফটো মাৰি লোৱা I hope এই চ্যাপ্টাৰটো ক্লিয়াৰ হৈছে তোমালোকৰ পাৰিবা তোমালোকে লিখিব কাৰণ বহুত বেছি ইম্পৰ্টেন্ট হয় চ্যাপ্টাৰ বিলাকৰ ক্লাৰিটি থাকিলে বুজি পালে ন যিকোনো কোৱেশ্চন আনসাৰ লিখিব পাৰি হেতু এটা বহুত ভাল ওকে ঠিক আছে আমি নেক্সট চ্যাপ্টাৰটোলৈ আগবাঢ়িছো সব আহি আছে হা আহি আছে তুমি এতিয়া কামিং এক্সামটোত ফোকাস কৰা তো এটো কোনে লিখিছে ভেৰিয়াৰ এলভিনে লিখিছে তো এতিয়া কি ধুনিয়া ফটো হয়নে এখন তো আমাৰ টিমৰ ডিটিপি জুনে মোক এখন বনাই দিছে তোমালোকৰ কাৰণে পিপিটিখন পিকচাৰ কি ধুনিয়া লগাইছে তে হল সুমিত স্যাৰ তেও ইমান ধুনিয়াকে সো থ্যাংক ইউ সুমিত স্যাৰ ইমান ধুনিয়াকে মোক বনাই দিছে আমাৰ ছাত্ৰ ছাত্ৰীসকলে পুৰা কানেক্ট কৰিব পাৰিব যে অসমখন কিমান ধুনিয়া হয়নে গুটে অহেঙিয়া গড় আমাৰ অসমীয়া থালি চাহ বাগিচা সমূহ আমাৰ প্ৰসিদ্ধ আমাৰ ফেমাস কামাখ্যা টেম্পল হয়নে
সো এই হেৰিতে মই সুযোগতে মই আমাৰ ডিটিপি পাৰ্সন সুমিত ছাৰক থ্যাংক ইউ কলো এতিয়া আমি সামাৰিটো পঢ়ো The essay is based on Warrior Alvin's personal experience in Assam, where he stayed for about 4 months and developed deep admiration for the land and its people. So, etia ki hol jijon amar author ase, writer ase, Warrior Alvin, te Oshomole ahisile, ar te Oshomole ahi pele, teo kintu besi din thaka nai Oshomot only 4 months or karone ase. 4 months or karone ase. Okay? তো গতিকে যেতিয়া 4 মান্থৰ কাৰণে তেখেতে আসলে তেখেতে কিছুমান ধুনিয়া ধুনিয়া এক্সপেৰিয়েন্স হৈছে কি হৈছে এতিয়া ডেভেলপ ডিপ এডমিৰেচন মানে গভীৰ ভালপোৱা বুলি যে কয় এডমিৰেচন মানে ফৰ দা ল্যান্ড এণ্ড ইটস পিপল এটো তো হয় অসমৰ মানুহৰ সমান ভাল মৰমিয়াল মানুহ পৃথিৱীত নাই হয়নে নহয় এগ্ৰি কৰা নে নাই মোৰ লগত কথাটো যে অসমৰ ইয়েস জয় আই অসম অসমৰ দৰে মৰমিয়াল সহজ সৰল মানুহ এই পৃথিৱীত কতো নাপায় মই এই কলো ইমান বাহিৰৰ মানুহখিনিয়ে আহি আমাক কয় হয়নে নহয় যে অসমৰ মানুহ কিন্তু ক'ব লাগিব মানে খুব হয়নে আমি খুব অতিথি পৰায়ণ আমি মানুহক আলহিক কেনেকে আতিথ্য কৰিব লাগে আমি হেতু জানো তো উই আৰ দ্য বেষ্ট হয়নে Assamese people are the best people in the world মই গতে পৃথিৱীতে কৈছো এটো নহয় কাৰণ মই নিজে অসমীয়া এটো হয়ে সবে বাহিৰা মানুহ কয় yes জয় অসম এতিয়া আহো আমাৰ ষ্টৰীটোলে তো খুব মন দিবা অসমৰ ৰিলেটেড চেপ্টাৰ হয় ভাই এটোটো নিজৰ এটা কানেকশন থাকে হোমল্যান্ড হয় আমাৰ ন yes জয় জুবিনদা একদম অসম মানে জুবিনদা হয়ে হেতু গতিকে আমি তেওকো বহুত ভাল পাও হয়নে নহয় তো আহা স্টার্ট he describes himself as an unconventional traveler তো তেও কৈছে যে তেও মানে মানে যেতিয়াই যত মানে আনকনভেনশনাল মানে যে কনভেনশনাল মানে প্ল্যান কৰি কবাত গল আনকনভেনশনাল মানে তেও আজি মন গল তাত যাও কালি মন গল তাত যাও উইদাউট প্রি প্ল্যান তেও ঘুৰি ফুৰে who observe not just places but the beauty of human relationships আৰু তেও অকল জায়গা চাবলেই না যায় তেও যায় তাৰে মানুহখিনিৰ ৰিলেশন সম্পৰ্ক বিলাক হস্পিটেলিটি মানে আতিথ্য এন্ড কালচাৰেল ভ্যালুজ আৰু কালচাৰেল ভ্যালুজ মানে আমাৰ ট্ৰেডিশনাল যিখিনি আমাৰ ভ্যালু আছে মানে আমাৰ কি বুলি কও যিবোৰ আমি এৰিব নোৱাৰো আৰু মানে সেই বস্তুবিলাক যেনেকা বিহু এবোৰ আমি কেনেকে কৰো তেন Alvin was enchanted by Assam's natural beauty. ঠিক আছে তো Alvin কি হল তোমাৰ অসমৰ বিউটি দেখি তেও মানে একদম পাগল হৈ গল যে ইমান ধুনিয়া মানুহ এখন জায়গা কেনেকে হ'ব পাৰে ওকে তো ইমান ধুনিয়া ঠাই এখন কেনেকে হ'ব পাৰে ওকে তো মানে তেও খুব বেছি ভাল পালে he was very pleased মানে অসমক দেখি তেও মানে পাগল হৈ গল ও মাই গড ইমান ধুনিয়া and the grace and charm of its people already কলো ইমান ভাল আমি proud feel কৰিব লাগে হয়নে নহয় যে অসমক লৈ যে আমি অসমীয়া হয়নে and their friendliness আমাৰ মানুহবিলাক খুব আমি বন্ধুত্বপূৰ্ণ হয়নে আমি সবৰ লগত মিলি যাও especially among ordinary villagers and hill tribes আৰু সেই সাধাৰণ গাঁৱৰ মানুহখিনি আৰু সেই হিলত থকা ট্ৰাইবখিনি খুব বেছি তোমালকে যদি কিতিবা শিলং টিলঙৰ ফালে গৈছা বাট নরমাল আমাৰ যিবোৰ ট্ৰাইবেল আমাৰ এৰিয়া আছে তাৰে মানুহবিলাক কিমান সহজ সৰল চাবাচোন ইমান হেল্পফুল ইমান মৰমিয়াল খুব ভালকে মানে নেচাৰটো ভাল তেওলোকৰ হাঁহি তোমাক গ্ৰীট কৰিব তো হেতু কথাই পয়তে কৈছে His visit to Kaziranga Game Reserve was impressed him greatly as he could see many rhinoceros within hours, unlike in African sanctuaries where animals were less easily visible. So, etia Assomor jitu amar Kazirangar national jitu amar park ase tate ki hol ami tumaloke hoyto Shibohagoror pora jodi konuba asa te moi goi pone Shibohagor ha koino eneke rastai di gole bole mane lahe lahe jabo lage no Kazirangar majedi joa rastatut tate gor jibo jontu bilak ulai মোৰ ঘৰ গুৱাহাটীত
ওকে তো তাতে ধুনীয়াকৈ গড় চৰবিলাক ওলাই কিন্তু আফ্ৰিকান চেংচুৰী তেওঁ যিহেতু ট্ৰেভেলাৰ তেওঁ গৈছে তাতে কিন্তু এনিমেলবিলাক মানে ইমান সহজে দেখা পোৱা নাযায় হয়নে তাতে এনিমেলবিলাক সহজে দেখা পোৱা নাযায় however he noticed that wildlife protection in Assam needed stronger public cooperation আৰু কৈছে যে পাব্লিকৰ মানে কোঅপাৰেচন লাগে মানে আমি মানুহবিলাকে প্ৰটেক্ট কৰিব লাগিব না and urged people to support and strengthen game sanctuaries আৰু মানুহবিলাকক কৈছে যেহেতু তেওঁ পয়েটন অথৰক দেখি লাগিছে হি ইজ এ নেচাৰ লাভাৰ প্ৰকৃতি প্ৰেমী মানুহ তো তেওঁ কৈছে যে আমি সবে লগ হৈ পাব্লিকেলিও মানে মানে প্ৰটেক্ট কৰিব লাগে আমি কোনোবা এটা চেংচুৰীত চাব যায় হেৰি যদি এনিমেলটোক ভয় খোৱাক খেদো সেইবোৰ বেয়া কথা সেইবোৰ কৰিব নালাগে What fascinated him most was the rich art and culture of the hill tribes of Assam. Fascinated, মানে interested. te khub bhal lagile hill tribe or art khini dekhi, culture khini dekhi. He felt that Assam possessed a great cultural treasure that was not properly preserved in museums. So, iman ahomot bibhinno bostu cultural treasure ase hikhini mane jen mane etiao properly mane preserve koribo para howa nai museum ot teor etu montobyo He admired the traditional music, dances and that chants of the hill people. Aru manubilakor jibur gan teoloke manu konoba ta dhukale teoloke gaয় dance music kiba ta mane utsabot which reflected deep emotion and ancient heritage. Aru etue eta gobhir emotion aru tumalokor ki bujaise janane gobhir emotion aru ancient heritage মানে আমাৰ পুৰণি যেটো আমাৰ এটা মানে কয় নহয় হেৰিটেজ বুলি যদি মই কও যে আমাৰ যেটো পুৰণি আমাৰ মানে গৰ্ব আমাৰ যি বস্তুখিনি আছে গুটেইখিনিক মানে তেও বুজি পাইছে আৰু দেখিছে ওকে বুজি পাইছা ঠিক আছে তাৰ পিছত এতিয়া কি এলভিন এক্সপ্ৰেছ concerned that all folk songs myths and cultural traditions were disappearing due to modern influences and neglect okay তো এতিয়া কি হৈছে তেও মানে কৈছে যে বৰ্তমান কবাত যেন আমি ওয়েস্টার্ন কালচার ওয়েস্টার্ন মিউজিক এবিলাকৰ পাক্ক চক্ৰত পৰি আমি কি কৰিছো আমাৰ ট্ৰেডিশনাল আমাৰ বিউটি folk song cultural tradition ইবিলাক লাহে লাহে নোহোৱা হৈ গৈ আছে okay due to the modern influences okay ma'am apna বুজি পাইছা এইখিনি মই ক্লাস 2 গুৱাহাটীৰ পৰা কৰি আছো মোৰ হোম ষ্টুডিও okay মই গুৱাহাটীৰ হোম ষ্টুডিওৰ পৰা কৰিছো clear okay He praised the wood carving skills of tribes like Nagas, Maos, Marams, and others who created splendid decorations, gates, pipes, and toys with remarkable artistry. So, dhunia artistic weight, our tribes people bilake, tribal hillot thoka manu bilake khub dhunia ke, tumar craft bilak bonaise, ar decoration bilak teo khub besike bhal paise. The sense of color among Assamese people deeply impressed him. Aru Okhomia manuhor color proti jitu eta sense hetu dikhiteu khub bhal pale he admired the exquisite textiles woven by village women showing the natural taste and artistic instinct. Aru sundor oti dhunia woven mane tumar hipini bilake je boi jay mane boye kapur হেতুক মানে তেও খুব বেছি এপ্ৰিশিয়েট কৰিছে আৰু ইমান এটা নেচাৰেল টাচ দি বনাই আৰ্টিস্টিক ইনষ্টিংক্টত মানে হেতু মানে খুব তে এপ্ৰিশিয়েট কৰিছে হি অলসো এপ্ৰিশিয়েটেড দ্য আৰ্ট অফ পাৰ্সোনাল ডেকোৰেশন ইয়াৰ অৰ্নামেন্টস কানৰ বহুতে বনাই ন তেনেকে বাহে দি বনাই ইয়াৰিংস তেনুকা বিটস কাউৰিজ এণ্ড উইংস এৰেঞ্জ উইথ হাৰমনি এণ্ড বিউটি লাইক আ সিম্ফনি অফ ওয়াইল্ড ফ্লাৱাৰ্স ঠিক আছে দ্য সিম্ফনি অফ ওয়াইল্ড flowers তো ইমান ধুনিয়াকে মানে তেওলুকে মানে বনাইছে
তেওঁলোকৰ যেটো আৰ্টিস্টিক ৱেট বনাই হেতু খুব এপ্ৰিশিয়েট কৰিছে বুজি পাইছা পৰীক্ষাত এবোৰ সুধিব ডিটেইলত তোমালকে আনসাৰ কৰিব পাৰিব লাগিব কাৰণ তোমালকে এতিয়া ক্লাস 12 ৰ ষ্টুডেন্ট একদম নো এক্সকিউজেস ধুনিয়াকে বহলাই লিখিব পাৰিব লাগিব তেতিয়াহে হ'ব নহলে দিগদাৰ আছে গতিকে তোমালকে পইণ্টখিনি মনত ৰাখা বহুতখিনি তেতিয়া হেল্প কৰিব ওকে বহুত হেল্প কৰিব ওকে তা কি কলো মই হারমনি মানে শান্তি বিউটি লাইক এ সিম্ফনি অফ ওয়াইল্ড ফ্লাৱাৰ্স মানে এটো কি কৈছে জানে এটা এটা মেটাফৰ হিচাপে ইউজ কৰিছে মানে ভিউটো ইমান ধুনিয়া মানে তুমি যদি কবাত হিল ষ্টেচনত যোৱা মানে গছৰ মানে তোমাৰ সৰি তুমি চাবাচোন বনৰীয়া ফুল বিলাক যেতে থুপ হৈ থাকে ইমান ধুনিয়া দেখি ন ভেৰি ষ্টানিং মানে এক্সট্ৰিম ধুনিয়া বস্তুটোক আমি সিম্ফনি অফ ওয়াইল্ড ফ্লাৱাৰ্স বুলি কওঁ বুজি পালা মানে এটো মেটাফৰ ইউজ কৰিছে উপমা দিছে মানে অত্যন্ত ধুনিয়া ভিউ মানে মানে আৰ্টিস্টিক ৱেট কৰে হেতু কৈছে সিম্ফনি অফ ওয়াইল্ড ফ্লাৱাৰ্স এবিলাক আনসাৰ ৰাইটিংত প্লিজ ইউজ কৰিবা দিস ওয়ার্ডস হা প্লিজ আনসাৰ ৰাইটিংত ইউজ কৰিবা বহুত বেছি ইম্পৰ্টেন্ট ওকে Alvin warns that this rich artistic tradition was rapidly disappearing due to blind imitation of Western fashions and modern taste. এতিয়া তেও অথৰে আমাক এটা বস্তু কৈছে যে আমাৰ এতিয়া মডাৰ্ন ফ্যাশন ওয়েস্টার্ন ইনফ্লুয়েন্সত পৰি আমাৰ এই নিজৰ ট্ৰেডিশনাল বস্তুবিলাক নোহোৱা হৈ গৈ আছে হয়নে নহয় He criticizes the growing preference for artificial and ugly objects over simple and natural beauty. এতিয়া মানুহবিলাকে artificial fake বেয়া বস্তুবিলাকক বেছি ভাল পায় instead of simple and natural beauty. হয়নে নকলি বস্তুবিলাকক মানুহে বেছি ভাল পায় তো হেতুত এটা কনসার্ন তেও কৈছে ওকে সো বনাই লিখি এনেকে তুমি বস্তুটো বুজিব লাগিব ওয়ার্ড মিনিং খিনি বুজিব লাগিব এতিয়া যদি তুমি কি বুলি কয় যে ধুনিয়াকে সাপোজ ইয়াতে ধৰিল এই সেকেন্ড লাইনটো হি ক্রিটিসাইজড আচ্ছা ইমিটেশন মানে কপি কৰা হা সকু মুজি কাবা হি ক্রিটিসাইজড দ্য গ্রোইং প্রেফারেন্স ফর আর্টিফিশিয়াল এন্ড আগলি অবজেক্টস ওভার সিম্পল এন্ড ন্যাচারাল বিউটি তো তেও কৈছে কি যে প্রেফারেন্স টু বাঢ়ি আছে আর্টিফিশিয়াল আগলি বস্তুবিলাকক মানুহে বেছি প্রেফার কৰে রিয়েল বস্তুক ভাল নাপায় এটা লিখা কথাটো কি জানানে যেতিয়া শব্দৰ অৰ্থবিলাক ভালকে তুমি বুজি পাবা তেতিয়া এটা মই এটা তোমাক অসমীয়াৰ কনটেক্সটত কো তোমালোকে ক্লাস 10 ত পাইছিলা নে যে ভাষা এটা শুদ্ধকে লিখিব পাৰিলেহে তুমি জানিবা হয়নে তুমি প্ৰপাৰ মিনিং খিনি জানিবা এটা চাবা মানে কি বুলি কৈছে বহুতে কয় নহয় মায়ে ভাত বনাই আছে ভাত নবনায় ভাত ৰান্ধে বুজি পাইছানে কথাটো ইংলিশৰো তেনেকুৱা ঠিক আছে তো তেনেকে আমি মানে এতিয়া তুমি যদি এনেকে লিখা যে মানে মিনিং বিলাক বহুত বেলেগ সাপোজ এনেকুৱা the mother she is eating rice তাই ভাত she is eating dinner বা lunch তাই ডিনাৰ কৰি আছে এৰ আৰু যদি এনেকুৱা এটা সেন্টেন্স হয় মাকে বাচ্চাটোক খুৱাই আছে তাতে কি হ'ব the mother is feeding her baby এটা যদি the mother is eating her baby দিয়া মাকে পোৱালিটোক খাই আছে মানে বাচ্চাটোক নিজৰ খাই আছে তো ভাৰ্বৰ প্ৰপাৰ ইউজটো কৰিব জানিব লাগিব তেতিয়াহে তুমি লিখিব পাৰিবা এটুৱে মন্ত্ৰ লিখোৱাৰ পইণ্টটো বুজি পাইছানে তুমি বস্তুটো বুজিব লাগিব ক্রিটিসাইজ মানে কি সমালোচনা কৰা ইয়াতে যদি তুমি হি সেড দা এনেকে দিয়া দা অথৰ সেড দা গ্ৰোইং সেড নহয় হি ক্রিটিসাইজ
তো সমালোচনা কৰিছে যে আমাৰ মানুহবিলাক বৰ্তমান ইনফ্লুৱেঞ্চড হৈ গৈছে মডাৰ্ণ মানে কয় যে যিটো লাইফষ্টাইল সেইটোৰ প্ৰতি ইউজিং দ্য প্ৰপাৰ ৱৰ্ডছ তেতিয়াহে তুমি পাৰিবা তুমি অৰ্থকেইটা তুমি ক্ৰিটিচাইজৰ মিনিংটো বুজিয়ে পোৱা নাই ভাবিছা কি বা এইটো তুমি অৰ্থকেইটা বুজিব লাগিব অসমীয়া যেনেকৈ আমি ভাবি ভাবি বুজি বুজি কওঁ ইংলিছটো তেনেকুৱাকৈ আমি ক'ব লাগিব বুজিব লাগিব তেতিয়াহে পাৰিবা He advised the hill people not to be ashamed of their old culture. So, advised মানে কি উপদেশ দিছে তেওঁ কৈছে yes এইটো ঠিক আছে তুমি মই তোমাক ইম্পৰ্টেন্ট কোৱেশ্চনত আনিম এই কোৱেশ্চন কেইটা হা ঠিক আছে ওকে শিওৰ শিওৰ ওকে তো কি হল তোমাৰ যে তেওঁ কৈছে যে এই ভিলেজ পিপল বিলাকে নিজৰ মানে old কালচাৰক লৈ লজ্জান্বিত নহয় তেওঁলোকে লাজ নকৰে they feel very proud of their old culture okay as it was noble and beautiful and should be preserved with pride আৰু ইমান মানে ভাল হয় ন মানে ধুনিয়া হয় যে আমি তাক প্ৰিজাৰ্ভ কৰিব লাগে তেতিয়া লাষ্টত কৈছে in conclusion Alvin urged all Assamese people to respect study and preserve their traditional culture, art and values as these treasures once lost can never be recovered. আৰু এই treasure বিলাক যদি এবাৰ হেৰাই যায় আমি আৰু নাপাম তো কি হ'ব এতিয়া আমি কি কৰিব লাগিব যেহেতু আমি অসমৰ মানুহ অসমৰ কালচাৰখিনিক প্ৰিজাৰ্ভ কৰা সংৰক্ষণ কৰাৰ দায়িত্ব কাৰ আমাৰ হয়নে নহয় তোমালোকৰ হয়নে নহয় তো গতিকে কৰিব লাগিব তোমালোকে ফিউচাৰত লৈকে বুজি পালা তেতিয়া নহলে অসম বুলি যে এটা জায়গা আছে মানুহ পাহৰি যাব দেখোন হয়নে নহয় তো আমাৰ এইখিনি ৰেসপন্সিবিলিটি मैम क्लास साइंस में जल्दी आएगा साइंस का बैच डोंट वरी रुको थोड़ा এতিয়া আহিলে क्वेश्चन आंसर पाला what does Warrior Alvin say about tradition of courtesy and hospitality what advice does he give Alvin praises Assam's rare courtesy oh etu anurage hudila niki question to ei matro etu mo uthaisu dia ete disu ma ki kose Alvin praises Assam's rare courtesy and hospitality especially among ordinary and hill people he regrets that modern competition is weakening these tradition and advises Assamese people never to lose these precious quality of friendliness and warmth pariba anurag etia tumi hudha question or answer to likhiba okay next what appeal does he make regarding songs and poems why etia songs aru poemor bikhoye teo eta appeal korise eta question je ki koribo lage je Erwin urges scholars to record Assam's folk songs and poems before they disappear to teo koise je scholar gyani mane june likhe preserve kore teo lok koise je please ahomor folk song ba ahomor poems ebur popular hebur nuhua hoi jay ase so please record kore ko ba thoi dio he fears that modern influences like western music are causing traditional cultural treasures to vanish rapidly vanish mane disappear Roba wait okay ৰবা মই পিন কৰাই দিম ৰবা চিন্তা নকৰিবা পাই যাবা ৰবা দে চিন্তা নকৰিবা টেনচন নলবা তো ঠিক আছে এটো বুজি পালা
Next question, why should wood carving be taught and encouraged? তো এই যে মানে কাঠত যে কাটি কাটি কিছু মানে গড় বনাই কিবা কিবি ধুনীয়া বস্তু বনাই সেইবোৰক কিয় আমি মানে শিকাব লাগে আৰু এনকাৰেজ কৰিব লাগে so he believes but the author believes wood carving is a splendid tribal art full of vigor and beauty ঠিক আছে খুব ধুনীয়া এটা আৰ্ট হয় যেটোক মানে প্ৰিজাৰ্ভ কৰিব লাগে আমি ঠিক আছে তো হেইটোত মানে ফোকাস বিৰাট বেছিকে মানে কৰিছে ঠিক আছে তো মানে খুব ফুল অফ strength and beauty since such traditional skills are disappearing they should be taught in educational institutions to preserve cultural heritage so jikhini amar cultural heritage ase hekhini preserve koriboloi school college ot ei art bilak wood carving ebur hikabo lage lora swali buji paisa tetia he থাকিব আচ্ছা মই ব্যাকলগটো তোমালোকক প্ৰভাইড কৰাই দিম হেৰিটা আমাৰ WhatsApp চেনেলটোত মই লিংকটো দি দিম হা তাতে জয়েন কৰিলে পাই যাবা ঠিক আছে ডনেশ্যন পাই যাবা দে চিন্তা নকৰিবা মই তোমালোকক এই ক্লাছটোৰ মাজতে অলপ পিছতে মই দিব কৈ আছো মোৰ টিমক ঠিক আছে প্ৰভাইড কৰাইছো ডোন্ট वरी মই চাইছো তোমাৰ মেছেজটো এক মিনিট ৰবা মই কৈ দিছো ৰবা এক মিনিট পানী মই দিছো মই কৈ দিছো হা তোমালোকে পাই যাবা মই দি আছো বাৰু লিংকটো দিছো You have a great treasure here. What treasure is referred to? What is his suggestion? The treasure refers to Assam's rich culture, its art, music, textiles, carvings, and sense of color. Alvin suggests preserving, respecting, and taking pride in these traditions instead of blindly copying Western culture. Toto, amar Assamor, tumar heritage, culture, ekinir kotha koise. আৰু ওয়েস্টাৰ্ণক কপি কৰিবতেও মানা কৰিছে এটা সাজেশন দিছে ডু নট কপি ওয়েস্টাৰ্ণ কালচাৰ এণ্ড ট্ৰেডিশন বুজি পাইছা নেক্সট there is something to be proud of it is a grand thing to see creatures of the wild feeling safe even in civilization comment to etia wildlife report question to korise
ৰবা এক মিনিট তাৰপিছত warrior expresses pride in Assam's wildlife, especially in Kaziranga, where he could see several rhinoceros within hours. মানে এক ঘণ্টাৰ ভিতৰত বহুতখিনি rhinoceros দেখা পালে গড়. He considers it is a noble achievement when wild animals feel safe among human beings. আৰু কৈছে এইটো বহুত মহৎ মানে এটা মানে কোনে প্ৰাপ্তি যেতিয়া ওয়াইল্ডৰ এনিমেল বিলাকে মানুহৰ লগত সেফ ফিল কৰে. অলৰেডি মই ক'লো যে কাজিৰঙাত যদি তোমালোকে গৈছা তাতে কেনেকুৱা হয় ৰাস্তাই দিবলৈ গৈ থাকিলে জীৱ-জন্তুবিলাক দেখা যায় তো সেই এৰিয়াটোত মানুহে স্লো ড্ৰাইভ কৰে মোৰ লগৰ কিছুমানৰ পৰা মই শুনা পাইছো মই বাৰু কাজিৰঙা যোৱা নাই যাব খুব ইচ্ছা আছে এটা তো নিশ্চয় গলে ময়ো হেতু ফিল মানে এক্সপেৰিয়েন্স কৰিম ইন কম্পাৰিজন উইথ ইষ্ট আফ্ৰিকা where wildlife protection is more organized, he feels that Assam must strengthen public cooperation to ensure great safety for animals. আৰু এটা সাজেশন দিছে যে অসমে আৰু মানে কি বুলি কয় যে অৰ্গেনাইজড ওয়েত আৰু মানে সেফটিটো নিজৰ মানে আৰু ভাল কৰিব লাগে এনিমেল বিলাকৰ He believes that protecting wildlife reflects a society's moral progress and reflect a respect for nature. আৰু আমি society যদি progress কৰিব লাগে আমি wildlife মানে protect কৰিব লাগিব আৰু nature respect কৰিব লাগিব. Seeing animals live without fear in a civilized world shows harmony between man and nature. আৰু যেতিয়া পৃথিৱী মানে ঠাই এখনত মানুহ আৰু জীৱ-জন্তুৱে মানে শান্তিত থাকিব তেতিয়াই মানে খুব এটা বহুত ভাল কথা এখন civilized world বুলি কোৱা হ'ব জায়গাখন Therefore, he appeals to the people of Assam support and strengthen their game sanctuaries. আৰু তেওঁ কৈছে যে তেওঁলোকে protect কৰে যাতে নিজৰ sanctuary খিনি splendid মানে very impressive বৰ্ণালী very impressive magnificent okay very impressive হয় meaning to splendid or Okay. বহুত বেছি ইম্পৰ্টেন্ট এইটো the next question sir the maidens of lovely Assam weave poems on the handlooms তো ইয়াতে এটো মানে এই লাইনটো আমাৰ অসমৰ শিপিনী বিলাকৰ বিষয়ে মহাত্মা গান্ধীয়ে কৈছিলে মেইডেন্স মানে শিপিনী যে অসমৰ শিপিনীয়ে তাঁতশালত সপোন ৰচে বা কবিতা লিখে তেনেকে কৈছিলে তাৰ মানে ইমান মানে ধুনিয়াকে মানে তে মেসমেৰাইজড হৈ গৈছিলে বিউটি খিনি দেখি তো তেওঁ কলে যে the statement highlights Erwin's admiration for the artistic sense of Assamese women তো অসমৰ মানে যিখিনি মানে women খিনিৰ artistic যিখিনি তোমাৰ sense দেখি বিৰাট ভাল পাইছিলে okay he praises their exquisite textiles rich cultures and natural taste in design আৰু তেওঁ মানে ইমান ধুনিয়া মানে মানে যিখিনি তেওঁলোকৰ হাতৰ কাম দেখি আৰু মহাত্মা গান্ধীটো ভাল পাইছিলে লগতে এৰউইনেও খুব বেছি ভাল পাইছে ঠিক আছে যে ইমান ধুনিয়া কেনেকে হ'ব পাৰে ইমান ধুনিয়া কেনেকে হ'ব পাৰে ঠিক আছে মই কফি খাইছো হা তো কি কলে এতে exquisite মানে হল তোমাৰ excellent অতি সুন্দৰ So rich cultures and natural taste in design according to him their weaving is so artistic that it is like creating poetry with threads then হুটাৰে তেওঁলোকে কবিতাহে ৰচি আছে Even in remote villages far from so-called civilization women produce fabrics of remarkable beauty and harmony he contrasts this refined taste with the growing preference for artificial and ugly objects in urban homes তেও কি কৈছে যে ইমান মানে গাঁৱৰ পৰা civilization চহৰৰ পৰা দূৰত গাঁৱৰ মহিলাবিলাক ইমান ধুনিয়া মাকে মানে বনাইছে বস্তুবিলাক আৰু তেও তুলনা কৰিছে যে এই ৰিফাইন্ড মানে মানে কম্পাৰিজন কৰিছে যে এই ধুনিয়া বস্তুবিলাক কবাত এই মডাৰ্ন মানে মানে তোমাৰ যিখিনি মানে কালচাৰ এবিলাকৰ লগত যেন চেঞ্জ হয় না যায় Elwin suggests that
Assamese people should value, preserve this artistic heritage. এই আমাৰ হেৰিটেজ খিনিক যাতে মানে প্ৰটেক্ট কৰে. Such beauty grows from tradition and once lost it cannot be easily recovered. তো কৈছে যে ইমান ধুনিয়াকে যে এইবোৰ মানে বিউটি ট্ৰেডিশনাল যিখিনি আমি মানে বিউটি যেনেকুৱা আমাৰ চাদৰ মেখেলা বা আমাৰ ধুনিয়া গামোচাখন হয়নে এইখিনি কিন্তু হেৰাই যদি যায় আৰু পাবলৈ নাই. ক্লিয়াৰ? এইখিনি আছিল আমাৰ প্ৰ'জ খিনি. একুইজিট মানে হেৰি ৰাজদীপ এক্সিলেন্ট, বহুত ধুনিয়া মানে এক্সিলেন্ট. গ্ৰুপত পাই যাবা. মই তোমালোকক মানে মই মেছেজ দিছো, পিন কৰাব ৰবা হোৱাটছএপ চেনেলটো. ঠিক আছে, এতিয়া পয়েমলৈ আগবাঢ়ো, কাৰণ মই এইখিনি শেষ কৰিব পাৰিলেহে গ্ৰামাৰত যাব পাৰিম. দুই মিনিট ৰখাচোন তোমালোকে, মই হোৱাটছএপৰ সেইটো কথাটো পাতি আছো ৰবা. প্ৰ'জ ক্লিয়াৰ? বঢ়িয়া বঢ়িয়া. আৰু মই হোৱাটছএপৰ লিংকটো আহি গৈছে, তোমালোকে জইন কৰা. HS ফাৰ্ষ্ট ইয়াৰ সকলোৰে প্ৰ'জ ছেকশ্যনটো আমাৰ ফাৰ্ষ্ট বুকখনৰ পৰা হ'লনে ক্লিয়াৰ? হৈছে ক্লিয়াৰ? বঢ়িয়া. এতিয়া পয়েমত আহো. A photograph written by Shirley Tolson. Okay, so she is the poetess of the poem. A photograph. A photograph to hol দেখিছানে কি ধুনিয়া পিকচাৰ, তোমালোকে মনত ৰাখিব পাৰা. সো তেনেকৈ মানে আমি পিকচাৰ বিলাক মিলাই দি আছো. ব্ৰেক মই এবাৰ এই পয়েমটো এক্সপ্লেইন কৰি দিওঁ. ৰাজদীপ সৰি অভিনৱ দি আছো. অ'কে, এই পয়েমটো এবাৰ এক্সপ্লেইন কৰি দিওঁ, কাৰণ আমি গোটেইখিনি কমপ্লিট কৰিব লাগিব ন, আজি বেছি শ্ল' গ'লেও প্ৰব্লেম হ'ব. চ' প্লিজ মোক এই পয়েমটো কৰিব দিয়া, মই নিশ্চয় দিম. The poem describes an old photograph of the poet's mother taken when she was a young girl at the beach with her two cousins
বেটি এণ্ড ডলি সো কি হল অথৰৰ মানে সৰি পয়েটৰ মাকজনীয়ে মানে যেতিয়া 12 বছৰ বয়স আছিল তেও মানে কি কৰতি মানে কাজিন দুজনীৰ লগত সাগৰৰ পাৰত মানে খেলি আছিল তো সেই ফটোখন দেখিলে কাজিন দুজনীৰ নাম বেটি আৰু ডলি in the photograph the three girls are holding hands and smiling at the camera while standing in the shallow sea water তো অলপ মানে কম মানে দ থকা পানীত হিহতে ধুনিয়াকে ফটো উঠি আছে তো এটো মানে খুব এটা মনোমোহা ধুনিয়া দৃশ্য the poet's mother was about 12 years old at that time তো পয়েটৰ মাক তেতিয়া 12 বছৰৰহে বয়স আছিল মাত্ৰ and the picture captures a happy and carefree childhood moment আৰু সেই picture খনে এটা খুব হ্যাপি আৰু টেনশন ফ্ৰী এটা চাইল্ডহুড মোমেন্ট এটা দেখুৱাইছে তোমালোকেও নিশ্চয় পাইছা যে সৰু কালৰ কিছুমান ফটো চাগে তোমালোকক মা দেউতাই দেখুৱাই হেনে এটো তুমি 5 বছৰ বয়সত থাকতে এনেকুৱা আছিলা এটো তুমি লগৰ লগত খেলি থাকতে এনেকে আছিলা হয়নে নহয় তো the sea in the photograph appears unchanged symbolizing permanence okay তো ইয়াতে কৈছে পয়েটৰ মাক এতিয়া যেহেতু পয়েটে নিজৰ মাকৰ সৰু কালৰ ফটো চাইছে মাকজনী এতিয়া বুঢ়া হৈ গল ঠিক আছে কিন্তু এই যে সিখন সাগৰখন এতিয়াও কিন্তু তেনেকে আছে মানে নেচাৰ ইজ পার্মানেন্ট while the human lives shown in it are temporary and fleeting মানুহৰ জীৱনটো মানে শেষ হৈ গৈ খন্তেকীয়া আৰু শেষ হৈ গৈ আছে বুজি পালা মানুহৰ জীৱন খন্তেকীয়া okay so fleeting means lasting for a very short time বহুত কম সময়ৰ কাৰণে আহিছে মানুহ the poet was not yet born when the photograph was taken making the image a memory belonging to the past generation তো poet যেতিয়া মানে তাই যেহেতু obviously she was her mother was 12 years at that time okay যেতিয়া তার আঙ্কেলে মানে ফটোখন উঠাইছিলে তো obviously poet কেনেকে জন্ম হ'ব তাতে তো এইটো তার past generationৰ কথা তেও গম দেখিলে ফটোগ্ৰাফৰ থ্ৰুদি many years later the poet's mother would laugh at the photograph and recall her childhood days with affection and nostalgia মানে পুৰণি মানে মানে কোন অতীত খুৱৰি পয়েটৰ মাকে নিজৰ ফটোগ্ৰাফখন চাই খুব বেছিকে মানে তেও মৰম লাগিছিলে ফুৰ্তি কৰিছিলে the sea holiday belonged to the mother's past এই যে তেওলোকে যে সাগৰৰ পাৰত থিয় হৈ দুজনী কাজিনৰ লগত মাকে যে মানে ফুৰ্তি কৰিছিলে এটো মাকৰ পাষ্ট আছিলে পয়েটৰ মাকৰ while her laughter became the part of the poet's own memories এতিয়া পয়েটৰ মাকে যেতিয়া সাগৰৰ পাৰত আছিলে তেতিয়াতো মানে পয়েটে তোমাৰ কি বুলি কয় যে মাক পয়েটটো তেতিয়া জন্মই হোৱা নাই হয়নে নহয় কিন্তু এতিয়া যেখিনি মাকে যে ফটোখন চাই নিজৰ হাঁহি আছে এটো কিন্তু পয়েটৰ মেমৰি হৈ গল পয়েটে দেখি আছে The phrase terribly transient feat highlights the temporary nature of human life in contrast to the eternal sea. এই সদায় বৈ থকা সাগৰখনৰ কম্পেৰিজনত মানে এই ফ্ৰেজটোৱে বুজাইছে terribly transient feat মানে কি হাইলাইট কৰিছে যে টেম্পৰাৰী নেচাৰ অফ হিউম্যান লাইফ তোমালোকৰ পয়েট্ৰিৰ পৰা আৰটিসি আহে প্যাৰাগ্ৰাফ উঠাই কোৱেশ্চন দিব সো এখিনি যদি সামাৰিখিনি কাৰেক্ট ক্লিয়াৰ হয় নিশ্চয় এনি কাইন্ড অফ question answer লিখিব পাৰিবা eternal মানে forever চিৰদিন চিৰস্থায়ী the mother has now been dead for nearly as many years as she had lived since the photograph was taken okay so এতিয়া sadly যদি কও পয়েটৰ মাকজনী ঢুকাইছে আৰু এতিয়া মানে পয়েটে কি কৰিছে মানে সেই ফটোগ্ৰাফখন চাই আছে খুব বেছি দুখ কৰি আছে গুটেৰে আহি আছে বাপৰে বাপ দীপাঙ্কৰ বৰ্মন কান্দা ওলাই গৈছে দেখোন তোমাৰ কান্দা দেখিতে মুৰে কান্দা ওলাব আহি আছে সাৰপ্ৰাইজ ধৈৰ্য ৰাখো সবকে আমি সবৰে কাৰণে নিশ্চয় আমি ভাল কিবা এটা সুখবৰ আনিম গুড নিউজ আনিম সো প্লিজ তেতিয়ালে ধৈৰ্য ধৰা আৰু ইংলিছৰ কাৰণে ফোকাস কৰা সায়েন্সৰ হলেও ইংলিছ লাগিবই নহয় বাকিখিনি হৈ আছে ইতনা মাত্ৰ তোমাৰ কান্দা দেখিতে কমেন্ট সেকশনত সবে কান্দিব হয়নে নহয় রাইস কি কোৱা এজনে কান্দিলে সবৰে কান্দা যাব নহয় তোমাৰ কান্দা ইমোজি দেখি মুৰে কান্দা ওলাইছে মাত্ৰ শান্তি নাকান্দিবা আহিব সবৰে আহিব ধৈৰ্য
মই PDF টো দি আছো গ্ৰুপত WhatsAppৰ HS ফাৰ্ষ্ট ইয়াৰৰ গ্ৰুপত তুমি জয়েন হোৱা মই PDF টো দি আছো চিন্তা নকৰিবা আফটাৰ ক্লাস দি আছে একেলগে মই দি দিম আজিৰ PDF টো আৰু বেকলগৰ PDF টো মই দি দিম হ'ব Okay, didim, do didim. The see itu kolu moi. Okay, the mother has now itu kolu. The poet feels a deep sense of loss and emptiness after her mother's death. Etia poete mak morar pisot ter jibon tu khub dukhor hoi gol. Mane te lonely feel korise. Aru teo ki korise je mane he loss tu mane teo feel korise. Jehetu jetia makor enuka hoi jabo hoy na noy. Kar mane bhal lagibo hoy na noy. The poem reflects themes of time, homoy, memory, change, permanence of nature, and the pain of losing loved ones. Our poem to ekhini reflect korise very very important. Tumalake kuntu poem e ki reflect korise tumi hetu janibo lagibo. Teki the poem reflects the theme of ki time, homoy gotihil change hoi thake, memory bilak amar logot thaki jay. Sob bostu change hoy poetor mak ekhomoyot 12 বছৰীয়া এজনী সৰু ছোৱালী আছিল তাৰপিছত তেও বুঢ়া মানে কি কয় যে লাহেলে ইয়াং হল বিয়া হল তাৰপিছত বুঢ়া হৈ তেও ঢুকালে পার্মানেন্স অফ নেচার মানে সাগৰখন কিন্তু তেনেকৈ আছে এন্ড দ্য পেইন অফ লুজিং লাভ ওয়ান্স আৰু এতিয়া পয়েটে নিজৰ মাকৰ মৃত্যুটোৰ পিছত বৰ দুখ পালে কফি হৈ গল ঠাণ্ডা মই পানী খোৱাৰ দৰে এক ঢুকতে খালো পাহৰি গৈছিলো কফিটো আছে বুলি रबा कहाँ गया बुझी पाला पोएम तो पैसा बुझी ओके आरु कांदी আছে কোন এটো কান্দু কিয় কান্দি আছা কান্দুৰাও আছে নেকি আমাৰ গ্ৰুপটো কান্দিব নালাগে হাহা ৰিজাল্ট ভাল হ'ব সেলিব্রেট কৰিম আমি হেই কান্দে নেকি what does the word cardboard বা covered denote in the poem covered মানে কি বুজাইছে মানে এটা ঠিক আছে কি বুজাইছে cardboard টো মানে কি বুজাইছে ওকে who has this word been used the word cardboard refers to the photograph pasted এই যে cardboard frame এইটোত মানে পেস্ট কৰা হৈছে ফটোবিলাক এনেকে থাকে নহয় কাৰ্ডবোৰ্ডত ফটোবিলাক লগ আগৰ দিনত দিয়া এইবোৰ আজিকালি তো তোমালোকৰ মোবাইলতে থাকে বস্তুবিলাক বা ল্যাপটপতে থাকে it symbolizes how memories are preserved in a physical form এই ফটোবিলাকত আমাৰ তোমালোকেও সাগে তোমালোকৰ ককা আইতাৰ ফটো দেখিছা মানে মেমৰিৰ কাৰণে মা দেউতাহঁতে ৰাখি থয় হয়নে চাই যেতিয়া আমাৰ খুব দুখ লাগে হয়নে নহয় যে ও আজি যদি থাকিলে হেতেন তেনেকুৱা ফিল হয় তো এইটো মানে ফিজিক্যাল ফৰ্মত আমাৰ মেমৰিখিনি ধৰি ৰখা হয় যেটো আমি সদায় মানে কৰো হয়নে The poet uses this word to show that only a lifeless object now holds a lively moment from the past. এতিয়া poet cardboard বুলি কথাটো কিয় কৈছে জানানে এই wordটো 3D poet বুজাইছে যে এটা cardboard তো এটা lifeless object cardboard তো কিবা জীৱ নেকি লাইফলেস হয় তাৰ কোনো জীৱ নাই কিন্তু হি হে লাইফলেস বস্তুটো এটা লাইভলি মোমেন্ট এটা মানে জীৱন্ত এটা মুহূৰ্ত এটা ধৰি ৰাখিছে past অতীতৰ highlighting the contrast between memory and reality are cardboard word to ki highlight korise contrast between memory and reality beleg irony etu hoy topper boy kintu likhse ma'am moi fail keneke topper boy er keneke fail korbo eke irony hoy gol mane enuka mane moi mangkho khao kintu mangkhor jultu khao mangkho na khao keneke hobo etu topper boy topare hobo likbo आयरनी बना दिया तुमने हे आयरनी पाइছিল না ক্লাস 10 ত লেটার টু গড নে হেনুকা হৈ গল what has the camera captured camera কি ক্যাপচার কৰিছিল okay the camera had captured some happy childhood moments of the poet's mother and her two cousins standing at the beach মানে সাগৰৰ পাৰত holding the hands and smiling at the uncle
who clicked the photograph. তেওঁলোকৰ আঙ্কলে ফটো উঠাই আছিলে. It preserves a brief and carefree moment for their lives. আৰু এই ফটোখনে কি প্ৰিজাৰ্ভ কৰিছে এটা সৰু এটা মুহূৰ্ত যতে টেনশন ফ্ৰী চাইল্ডহুড হয়নে নহয় টেনশন নাই একো সিহঁতৰ জীৱনৰ এটা মুহূৰ্ত এটা ফটোগ্ৰাফখনত ধৰি ৰখা হৈছিল হৈছে What has not changed over the years? Does this suggest something to you? Ki change hua nai over the years. Bosor dhori ki change hua nai. The sea hasn't changed over the years. This suggests that the permanence of nature in contrast to the transience of human life. Khantekia transience mane khantekia human life or mane jitu eta ki boli koi je mane tulonat mane sea khon mane nature khodai permanent sirosthai. While human beings grow old and die, nature continues unchanged. Human জন্ম হ'ব ডাঙৰ হ'ব বুঢ়া হ'ব মৰিব হয়নে কিন্তু নেচাৰ তো কি হয় নেচাৰ ইজ ইটাৰনেল সদায় থাকিব চিৰস্থায়ী নেচাৰ সিম্বলাইজেস কি ইটাৰনিটি হ'ব বুজি পাইছা লিখিব পাৰিবা যেতিয়া এক্সট্ৰাক্ট বেসড কোৱেশ্চন আহে এনেকা হাঁহি থাকিলে মোৰো হাঁহি উঠি যাব কিন্তু কমেন্টত এনেকে যদি হাঁহি মাজি দি থাকা মোক পঢ়াবই হাঁহিব ধৰিম এতিয়া কিন্তু মই কৈ দিলে তোমালোক মানুহ মাৰবা তোমালোকে দে একদম বেহুছ হৈ যাব তোমালোকৰ লগত থাকিলে ঠিক আছে এতিয়া পঢ়া হেৰি কৰা মই আৰু ষ্টাৰ্ট কৰো The poets এটা কি হল the poet's mother laughed at the snapshot সেই snapshot টো চাইতেও ধুনিয়াকে হাঁহি দিছিলে আগতে মন আছে না ফটো উঠিলে যে স্মাইল প্লিজ বুলি কোৱাৰ লগে লগে আমি দাঁতকিটা ওলে হাঁহি দিও না The mother's laughter indicated nostalgia and fond remembrance of her childhood তো এটা নষ্টালজিয়া মানে কি হল যেতিয়া আমি অতীত কৰো হেতুক আমাৰ নষ্টালজিয়া বুলি কয় নষ্টালজিক হয়নে আৰু তেও মানে নিজৰ চাইল্ডহুড টুক মানে আকৌ এবাৰ জিয়াইছে নিজৰ চাইল্ডহুড টুক আৰু এবাৰ তেও জিয়াইছে নিজৰ চাইল্ডহুড টুক তেও জিয়াইছে তো তেও গটিকে খুব এটা ধুনিয়া মানে মুহূৰ্ত হয়নে না স্মৃতি শৈশৱৰ মানে স্মৃতিখিনি তেও মানে জিয়াইছে It reflected her happiness while recalling the sea holiday তেও মাকে যেতিয়াই ফটোখন চাই সেই sea holiday কাজিন বিলাকৰ লগত মনত কৰে and the innocence of her younger days আৰু তেও কিমান মানে সহজ সৰল আছিল সেই সৰু টাইম মানে সৰু বয়সত হেতু তেওঁলোকে বুজে তোমালোকেও সাগে তেনেকে বহুত মেমৰিজ আছে নিজৰ ঘৰৰ মানুহৰ লগত দাদা বাইদেউৰ লগত মা দেউতাৰ লগত হয়নে Next, what is the meaning of the line both weary with the labored ease of loss? Ki hoy meaning to? The lines means that both the poet and her mother felt the pain of loss differently but deeply. Etia poetor loss to ki teo nijor makok heruale aru makor loss to ki teo youth heruale youth memory khini heruale ঠিক আছে বুজি পালানে বুজি পাইছা তো নিজৰ মাকক হেৰুৱালে আৰু তেও মানে একদম মানে দুটাৰে মানে বেলেগ বেলেগ ধৰণৰ তেওঁলোকৰ মানে দুখটো বেলেগ বেলেগ ধৰণৰ The poet, the mother felt the loss of her childhood. Make nijor childhood herale while the poet feels the loss of her mother as she is dead. Aru poet nijor makor dukhtu
মানে পালে তো দুটাই বেলেগ বেলেগ ধৰণৰ শোক পাইছে তেওঁলোকৰ লাইফ নেক্সট ইম্পৰ্টেণ্ট হয় এইটো the three stanzas depict the different phrases different মানে তোমাৰ ফেজ দেখুৱাইছে জীৱনৰ বেলেগ বেলেগ ফেজ মানুহৰ জীৱনত বেলেগ বেলেগ এনেকে সময় আহে যেনেকে তোমালোকে এদিন সৰু আছিলা ডাঙৰ হলা আকৌ ডাঙৰ হবা তেনেকে হয় নে নহয় তো what are they so in the first phase the poet's mother is described as a 12-year-old girl with a sweet and innocent smile আৰু ইয়াতে কি কৈছে মাকজনী খুব সৰু মানে 12 বছৰীয়া ছোৱালী আছিল হাঁহিটো খুব মানে মানে নিষ্পাপ হাঁহি আছিল she is standing at the beach enjoying a holiday with her two cousins first phase eto second ki the poet's mother's middle age is described where she is laughing at her own snapshot তেওঁ নিজৰ ফটোখনত চাই ধুনিয়াকে middle age পালে হাঁহি আছে third the phase describes the poet's feelings for her mother who has died many years ago তো ইয়াতে পয়েটৰ লাষ্টত কি পয়েটৰ মাকজনী বহু বছৰ আগতে মৰি গল পয়েটৰ হে দুখী সো দিস ইজ দা কারেন্ট ফেজ এইটো বৰ্তমান ফেজ হয় পোয়েট্ৰিটো the photograph revives মানে জিয়াই তুলিছে nostalgic feelings in her মানে হে অতীতৰ স্মৃতি বিলাক পয়েটৰ মনত জিয়াই তুলিলে ৰিভাইভ কৰিলে and leads to a deeper silence আৰু তেও একদম মানে মৌন হৈ গল তেও মৌন হৈ গল ওকে ঠিক আছে তো এটা আমি ব্রেক লৈ লও আৰু শর্ট হয়নে নহয় আমি 2 ঘন্টা পঢ়িলো হয়নে নহয় আমি এটা ব্রেক লও তা ব্রেকৰ পিছত আমি পয়েমটো নেক্সট পয়েমটো স্টার্ট কৰিম দা ভয়েস অফ দা ৰেইন বহুত ধুনিয়া পয়েম হয় মই 15 মিনিটছৰ এটা ব্রেক দিছো অপস ৰবা হা 15 মিনিটৰ এটা ব্রেক দিছো এটা কেইটা বাজিল এতিয়া 12:04 12টা 20ত সবে আহি যাবা 12:20 হ'ব এতিয়া 12:05 হয় আৰু 12টা 20ত আহি যাবা ঠিক আছে লগ পাই আছো
হেল্ল' হেল্ল' আহি যা সবে চাও কিমানে আহিলে ভইচটো আহি আছে মোৰ আহিলো একদম তোমালোকৰ মেম টাইমৰ পাক্কা চিন্তা নকৰিবা আহি যাম টাইমত বাকী বিলাক ক'ত গ'ল ভাত খাই আছে নি কিবা ইমান জলদি খাবানে ভাত তোমালোকে কৰবা ওকে ঠিক আছে ষ্টাৰ্ট কৰো দিয়া এবাৰ আহিলে তোমাৰ দ্য ভইচ অফ দ্য ৰেইন ওকে তাৰমানে বৰষুণৰ ভইচ মানে বৰষুণৰ কণ্ঠৰ কথা কোৱা হৈছে এইটো লিখিছে কোনে ৱাল্ট হোৱাইটমেন এখেতৰ ৱাইল্ড হোৱাইটমেনৰ পয়েম এটা তোমালোকে ক্লাছ 10ত পাইছা দ্য এনিমেলছ বুলি এটা পয়েম পাইছিলা হয়নে নহয় তেখেতৰে আকৌ 11তো তোমালোকে পয়েম এটা পালা তো এতিয়া কি চোৱা কি ধুনীয়া পিকচাৰ এটা হয়নে নহয় ৰেইনত মানে বৰষুণ যে কিমান এটা ধুনীয়া বস্তু সকলোৱে বৰষুণটো কোনে বেয়া পায় হয়নে নহয় আমি সকলোৱে বৰষুণ ভাল পাওঁ তো এইটো পয়েমটো মই ষ্টাৰ্ট কৰিছো সামাৰিটো দ্য পয়েম বিগিনছ উইথ দ্য পয়েট আস্কিং দ্য সফ্ট falling rain who it is and surprisingly the rain response তো ইয়াতে এই পয়েমটোত যেহেতু পয়েট মানে চাবা নরমালি তোৰ বৰষুণে কথা কব জানো কিন্তু আমাৰ পয়েট্ৰি বিলাকত কেনেকুৱা হয় পয়েটে ইমেজিন কৰে হয় নে নহয় কল্পনা তো তেও বৰষুণক সুধিলে তুমিনো কোন হয় আৰু বৰষুণে ৰেসপন্সও দিলে দে উত্তৰো দিলে তো এইটো পয়েট আৰু মানে কনভাৰসেশনৰ পয়েম হয় এইটো ৰেইনৰ The rain describes itself as the poem of earth. Very, very important keyword হয় poetry to তোমাৰ কি বুলি কয় ৰেইনক কি দেখুৱাইছে poem of earth suggesting that it is a vital and creative force of nature. তো rain কি হয় vital and creative তোমাৰ force of nature নেচাৰৰ এটা খুব ইম্পৰ্টেন্ট আৰু ক্ৰিয়েটিভ মানে খুব ভাল লাগে না বৰষুণ যেতিয়া আহে আমাৰ খুব বেছি হ্যাপি ফিল হয় ৰবা It rises invisibly from the land and the sea in the form of water vapor due to the heat of the sun. It's a rain. A rainor at a cycle is a key. কারণ আমাৰ নরমালি যিখিনি তোমাৰ পুখুৰী নদী এইবিলাকত যে পানীখিনি থাকে সেইবোৰ কি হয় এভাপৰেট হয় ভেপাৰ হয় উৰি যায় আকাশত মানে মেঘৰ সৃষ্টি হয় তাৰ পৰা বৰষুণ আহে ঠিক আছে এইটো হল তোমাৰ ৰেইনৰ সাইকেল হেল্ল' মোৰ এটা অলপমান এটা টেকনিক্যাল প্ৰবলেম হৈছে 1 মিনিট মোক সময় দিয়াচোন ৰবা 1 মিনিট
একো নাই লেট হোৱা নাই ঠিকে আছে দিয়া একো নাই তো মই জাস্ট ষ্টাৰ্ট কৰিছো যে দ্য ভইচ অফ দ্য ৰেইন পয়েমটো হ'ল পয়েট আৰু ৰেইনৰ মাজত হোৱা এটা কনভাৰসেশ্যন তো ইয়াতে দ্য ৰেইন ডেছক্ৰাইবছ ইটসেল্ফ এজ দ্য পয়েম অফ আৰ্থ তো ৰেইনে নিজক কোন বুলি কৈছে তেওঁ কৈছে যে তেওঁ পৃথিৱীৰ এটা কবিতা suggesting that it is vital and creative force of nature আৰু কৈছে যে বহুত এটা ইম্পৰ্টেন্ট আৰু ক্ৰিয়েটিভ তোমাৰ কি হয় force হয় নেচাৰৰ it rises invisibly from the land and the sea in the form of water vapor due to the heat of the sun তো কি হয় নদী সাগৰত থকা পানীখিনি যেতিয়া ৰ'দ দিলে গৰম হয় ভাপ হয় উৰি যায় আৰু আকাশত কি হয় মানে তোমাৰ মেঘৰ সৃষ্টি কৰি তাৰ পৰা বৰষুণ হয় তো এটা এটা সাইকেল হয় the rain ascends to the sky changes its form and gathers as clouds ঠিক আছে আকাশলৈ উৰি যায় ক্লাউড হয় আকৌ ঘূৰি আহে বৰষুণ হৈ পেলে it then descends back to the earth to relieve drought and nourish the land ঠিক আছে আৰু তাৰ পিছত ৰেইনে কি কৰে বতাহ মানে বৰষুণ হৈ আহি পানী এভাপৰেট হৈ যোৱা পানীখিনি বৰষুণ হৈ আহি কি কৰে পৃথিৱীখনক ৰিলিফ দিয়ে মানে সকাহ দিয়ে ড্ৰথৰ পৰা মানে চিৰাল ফাটৰ পৰা আৰু নাৰিশ কৰে মাটিখিনিক ৰবা সিলেবাসত নাই কিনো কোৱা হে ৰবা আছেতো চাৰিটা পয়েম নালাগে জানো তোমালোক আছে আছে স্কুলত তোমালোকক স্কুল কলেজত কৰোৱা নাই পয়েমটো কমেন্ট কৰাচোন মইতো সিলেবাস ফলো কৰিয়ে কৰিছো ন আছেতো এনে কিয় কোৱা সঁচা এই হৈছে আৰু যোনে কৈছে তাৰ দিগদাৰ আছে কিন্তু পৰীক্ষাত সিলেবাসে গম নাপায় হে প্ৰভু তো শুনা তো কি কৰে এই ভাফুৱা পানীখিনি আকৌ আৰ্থলৈ ঘূৰি আহি সকাহ দিয়ে আৰু মাটিখিনি খুব নাৰিশ কৰে ওকে The rain gives life to seeds that would otherwise remain dormant and unborn. আৰু কৈছে এই মানে তোমাৰ কি বুলি কয় বটা বৰষুণ যাকে সেই মৰিব ওলোৱা মানে তোমাৰ সেই সিড বিলাকক এটা নতুন জীৱন দিয়ে ঠিক আছে নতুন জীৱন দিয়ে তো বহুত বেছি ৰেইনৰ মানে ইয়াতে ইম্পৰ্টেন্সটো বুজাইছে ৰেইনৰ ইম্পৰ্টেন্সটো বুজাইছে ঠিক আছে তো মৰি মানে সাপোজ তুমি এটা আম খালা আম খাই গুটিটো যদি পেলাই দিয়ে গুটিটো ভ্যালুলেস হৈ পৰি থাকিল কিন্তু যদি তাতে বৰষুণ আহে প্ৰপাৰ ফাৰ্টাইল ল্যান্ডত পৰে তাৰ পৰা এটা প্ল্যান্ট হৈ যাব তো গতিকে ৰেইনে বহুত ইম্পৰ্টেন্ট ৰোল প্লে কৰে by watering the earth continuously it purifies and beautifies the planet আৰু ইয়াতে কি কৈছে যে পয়েটে যে ৰেইনে ওয়াটাৰক কি কন্টিনিউয়াসলি কি কৰে মানে পৃথিৱীক পানী যোগান ধৰে আৰু গোটেই শুদ্ধ কৰে আৰু সাফা কৰে পৃথিৱীখন আৰু ধুনিয়া কৰি তুলে The rain returns to its origin in an endless natural cycle আৰু যেটো মই সাইকেলটো অলৰেডি তোমালোকক কলো showing the process of evaporation condensation and precipitation এটো সায়েন্সত পাইছিলা এইবিলাক তোমালোকে নিশ্চয় এই প্ৰসেসটো কয় না The poet compares the rain's journey to that of a song or poem. The poet কি কৰিছে জানানে যেটো ৰেইনৰ আমাৰ মানে ৰেইনক কবিতা আৰু গানৰ কবিতা বা গানৰ লগত তুলনা কৰিছে which originates from the heart যেটো অন্তৰৰ পৰা ওলাই and returns with love after fulfilling its purpose আৰু মৰমেৰে মানে কি বুলি কয় নিজৰ মানে আকৌ মানে ঘূৰি যায় মৰমেৰে ঘূৰি যায় যেতিয়া মানে তাৰ পারপাসটো কমপ্লিট হল এতিয়া ৰেইনৰ পারপাস কি আহি পৃথিৱীখনক জিপাল কৰি তোলা তাৰ পিছত ৰেইন যাক ৰখি যায় হয়নে নহয় just as rain sustains life on earth poetry enriches the human soul যেনেকে ৰেইনে মানে কি কয় পৃথিৱীত জীৱন এটা দিয়ে তেনেকে পোয়েট্ৰিও মানুহৰ
আত্মাক সন্তুষ্টি দিয়ে পোয়েট্রি খুব ইম্পর্টেন্ট বস্তু হয়নে নহয় The poem highlights the eternal and cyclical nature of both rain and poetry. তো ইয়াতে পয়েটে তোমাক কি মানে এই পয়েমটো কি হাইলাইট কৰিছে The eternal and cyclical nature of both rain and poetry. মানে rain আৰু poetry যেটো তাত খুব ধুনিয়া এটা কি বুজাইছে মানে এটা বিউটি ইটারনাল বিউটি টু পোয়েট্রিও তেনেকা বস্তু ভাল কবিতা এটা আমাৰ মনটো খুব বেছি ভাল লাগে হয়নে নহয় হেতু আসলে এই পয়েমটোৰ ইম্পৰ্টেন্ট মানে যেটো মই কও এটা মেসেজ এতিয়া describe the question answer লৈ আহিছো describe the never ending cycle of rain তো এতে কি হয় ৰেইনৰ যেটো সাইকেল হয় okay water rises unperceived in the form of vapor and land in the form of vapor from land and water bodies on the earth ঠিক আছে it goes up takes the form of a cloud it goes up takes the form of a cloud changes its shape and falls down on earth in the form of water drops ঠিক আছে The water returns through the rivers to oceans and seas. এটা মোক তোমালকে কথা কোৱা এই যে পানী যে বাষ্প হৈ উৰি যায় ভাপ হৈ উৰি যায় আকৌ যে নামি আহে এটো জানো দেখা পাও এই আনপারসিভড মানে আনসিন এটো জানো দেখা পাও আমি এনে কিবা এটা মানে ধৰিলো এতিয়া তুমি কবাত ঘৰত পানী গৰম কৰিছা তুমি ধৰিলা পটটোৰ পৰা উলাই গতে সসপেনটো দেখিছা কিন্তু যে তোমাৰ নদী সাগৰত যে পানীখিনি যে তোমাৰ উৰি গুছি যায় হেতু আমি জানো দেখা পাও হেতু কি হয় মানে আনসিন হৈ থাকে নে না থাকে তো হেতু কৈছে যে ওয়াটার রাইজেস আনপারসিভড ইন দা ফর্ম অফ ভেপার এই পানীখিনিয়ে তো উৰি গৈ আছে বাষ্প হয় ভাপ হয় ভেপার হয় from land and water bodies on the earth land and water bodies er pra goi ase it goes up uporle jai takes the form ঠিক আছে মই এবাৰ লিখি দিছো unseen মানে আমি গম নাপাও অদৃশ্য তো কি হল it goes up takes the form of a cloud হে বাষ্পখিনি যাই পালে cloud হয় উপৰত গৈ and changes its shape bila change hoy and falls down on earth in the form of water drops that is rain ako pani hoye ahe soasun ki dhuniya cycle the water returns through rivers to oceans and seas aru he water khini ako khuri ahil river aru ocean or through di clear buji pala latent seeds get a life by rain ঠিক আছে তো লেটেন্ট সিড হিহতে কি লেটেন্ট সিডে তোমাৰ এটা জীবন পায় এক মিনিট ৰবা তো যিবোৰ মানে গছৰ গুটি তোমাৰ হেই হৈ যায় কি বুলি কই যে মানে ইনএক্টিভ মানে মৰি যাব ওলাইছে সাপোজ তুমি কিবা এটা বস্তু খালা তাৰ গুটিটো তুমি পেলাই দিলা ঠিক আছে হেই সেট হেই লেটেন্ট হে ইনএক্টিভ সিডটোৱে তোমাৰ এটা জীবন পায় ঠিক আছে the seeds lying on the earth require water to germinate হয়নে না ডাঙৰ হ'বলৈ প্ৰসেছক জার্মিনেশন বুলি কয় and take shape লাহে লাহে মানে হে সিডটোৰ পৰা একদম তোমাৰ এটা ভিতৰৰ পৰা এটা সৰু প্ল্যান্ট উলাই ডাঙৰ হয়নে নহয় তোমালকে সায়েন্সত নিশ্চয় পাইছা when it rains the seeds start germinating and change into the form of saplings baby plant ok sapling বুলি কয় হে সিডটো কি হয় the seed becomes plant sorry in this way the seeds which would have dried up or gotten wasted এনেকে যেটো seed হয়তো শুকাই
হে বেয়া হৈ গ'লহেঁতেন বা ৱেষ্ট বুলি পৰি থাকিলেহেঁতেন গেট আ নিউ লিজ অফ লাইফ বাই ৰেড এটা নতুন এইটো এই লাইনটো এড কৰিবা আ নিউ লিজ অফ লাইফ এইটো তোমাৰ এটা মানে ইডিয়ম হয় যিটোৱে মানে এনথুজিয়াজম বুজায় মানে জীৱনত এটা নতুন জীৱন নতুনত্ব পায় ঠিক আছে এই ৱৰ্ডবিলাক তোমালোকে প্লিজ ইউজ কৰিবা আ নিউ লিজ অফ লাইফ next there are two voices in the poem who do they belong to the poem in the voice of the rain presents a dialogue between the poet and the rain itself মই already তোমালোকক কলো এটো এটা conversation হয় between the poet and the rain in this poem the poet asks rain who it is poet সুধিছে যে তুমি কি হয় এটো the poet gets an answer as the rain itself gives its introduction আৰু poem to rain eta introduction is ki the rain calls itself as the poem of earth পৃথিৱীৰ কবিতা বুলি কৈছে নিজকে বুজি পাইছা ক্লিয়াৰ poem to clear আহি আছে মই তোমালোকৰ কমেন্ট বিলাক চাইছো জি তোমালোকৰ আমি হেৰি কৰিছা ৰিকুৱেষ্ট কৰিছা আমি নিশ্চয় হেবোৰ সাম ভালকে চিন্তা নকৰিবা এতিয়াৰ কাৰণে ক্লাছ এটুত ফোকাস কৰা এতিয়া আহিলে চাইল্ডহুড পয়েমটো কোনে লিখিছে মাৰ্কাস নেটেনে লিখিছে ঠিক আছে childhood poem childhood তো সো কি ধুনিয়া এটা পিকচাৰ ইয়াতে মই তোমালোকৰ কাৰণে দেখুৱাইছো প্ৰভাইড কৰিছো তো ইয়াতে এতিয়া সোৱা The poet reflects on the loss of his childhood and wonders when exactly it disappeared. তো ইয়াতে কি হৈছে পয়েটে নিজৰ শৈশৱক লৈ এটা মানে তেখেতৰ যেতিয়া শৈশৱ ডাঙৰ হোৱাৰ পিছত তেওঁৰ চাইল্ডহুডটো হেৰাই গ'ল তেতিয়া মানে সেই বস্তুটো মানে সেইখিনি ৰিফ্লেক্ট কৰিছে পয়েমটোত ঠিক আছে আৰু মানে আচৰিত হৈছে যে কেনেকৈ ই একেবাৰে মানে নোহোৱা হৈ গ'ল আমি যেতিয়া ডাঙৰ হওঁ আমাৰ লৰালি কালটো গুচি যায় হয়নে নহয় লৰালি কালটো গুচি যায় আমাৰ he questioned whether it was the day he returned whether it was the day he turned 11 marking the beginning of adolescence ঠিক আছে তো তেও কলে যে মানে যেতিয়া তেও 11 বছৰ হল তেতিয়াই তেও মানে ডাঙৰ হল হয়নে নহয় বুজিব পৰা হল কথাবিলাক he recalls realizing that concepts like heaven and hell could not be found in geography তো তেও সৰু থাকোতে কি ভাবিছিলে যে জিওগ্ৰাফিৰ বুকত স্বৰ্গ আৰু মৰ্ত্যৰ মানে তোমাৰ মানে হেল আৰু হেভেনৰ এড্ৰেছটো আছে তেতিয়া তেও এডলেসেন্স পালে তেও গম পালে যে এইবোৰ মিছা কথা which made him question religious beliefs ঠিক আছে আৰু তেও এতিয়া এই religious beliefsৰ ওপৰত মানে কোৱেশ্চন কৰিব পৰা হল কাৰণ তেও লাহে ডাঙৰ হল this realization represents the loss of innocence and blind faith associated with childhood তো এই সিনটোৰ পিছত তেও ফিল কৰিলে যে ও মই ডাঙৰ হলো মানে কি মোৰ ইনোসেন্স খিনি নোহোৱা হৈ গল আৰু মোৰ এতিয়া সেই বস্তু কিছুমান বস্তুৰ সৰুতে আমি যেনেকা মানে মাহতে আমাক ভয় খুৱাইছিল হয়নে নহয় যে অমুক নকৰিবি এটা অমুক এনেকে হেৰি আহি পালে সাপোজ এটা মানে ৰাক্ষস আহি লৈ যাব তোক এইবোৰ আমাক সৰুতে কাহিনীবিলাক কৈছিল ন বদমাসি কৰিলে তো তেতিয়া তেও পয়েটে এইবোৰ বুজি পাল যে এইবোৰ আসলতে নহয় একো তে কাৰণ তেও ডাঙৰ হল He also wonders if childhood ended when he discovered that adults were not always sincere and truthful. ঠিক আছে
তো তেও কি ক'লে জানানে যে তেও ক'লে যে চাইল্ডহুডটো যেতিয়া মানে যদি চাইল্ডহুড শেষ হৈ যায় শেষ হোৱাৰ পিছত তেও এই বস্তুটো গম পালে যে এই এডাল্ট মানুহবিলাকে ডাঙৰ মানুহবিলাকে মানে সিনসিয়াৰ আৰু ট্ৰাষ্টফুল নহয় ঠিক আছে তেও মানে পয়েটে কৈছে কি তেওঁলোকক হিপোক্ৰিট বুলি কয় হিপোক্ৰিট মানে যোন কয় পাখণ্ড মানে তেওঁলোকৰ মানে কিবা এটা কাম তেওঁলোকে বেয়া বুলি ক'ব কিন্তু নিজে কৰিব বেলেগে কৰিলে বেয়া হিপোক্ৰেসি বুলি কয় হেতু ঠিক আছে তো পয়েটে হেতু ক'লে যে এডাল্ট বিলাক দে আৰ নট ট্ৰুথফুল এণ্ড সিনসিয়াৰ the poet observes that adults often preach love but do not always practice it কৈছে যে এডাল্ট বিলাকে ভাল পোৱাটো মানে কি কৰে প্ৰিচ কৰে কিন্তু তেওঁলোকে নিজে ফলো নকৰে কয় আৰু বেলেগক মৰম কৰিবা কাকো হিংসা নকৰিবা কিন্তু সেই কথাটো শুনাব কাৰণেহে হয় কিন্তু নিজে কাকো ভাল নাপায় কেয়াৰ নকৰে ঠিক আছে this awareness of hypocrisy shattered মানে copy girl মানে আমাৰ poet his simple and trusting view of the world এই awareness এই সতৰ্কতাটো তেওঁক মানে যেতিয়া তেওঁ ৰিয়েলাইজ কৰিলে he got afraid oh my god মানে এনেকুৱাহে নেকি এডাল্ট বিলাক এনেকুৱাহে নেকি পৃথিৱীখন another turning point was when he realized that he had his own independent mind and could think for himself আৰু তেওঁ টাৰ্নিং পইণ্ট এটা কেনেকৈ আহিল কাৰণ যেতিয়া আমি সৰু থাকো তেতিয়া আমাৰ সব ডিসিজন মাহঁতে লয় হয়নে নহয় আমি কি খাম আমি কি পিন্ধিম কাৰ লগত কথা পাতিম কাৰ লগত ফুৰিব যাম এভৰিথিং হয়নে নহয় আমাৰ পেৰেণ্টছে ডিসাইড কৰে কিন্তু এতিয়া যেতিয়া তেওঁ ডাঙৰ হ'ল তেওঁ গম পালে যে হি হেজ হিজ ওন ইণ্ডিপেণ্ডেণ্ট মাইণ্ড তেওঁৰ এটা মানে স্বাধীন মন আছে আৰু তেওঁ নিজে নিজৰ বাবে বস্তু ভাবিব পাৰে Developing personal thoughts and opinions marked his mental growth and maturity. আৰু তেওঁৰ যিখিনি এইখিনি তেওঁৰ personal growth, personal thought আৰু opinions তেওঁ মানে আৰু mental growth টো তেওঁৰ হ'ল তেওঁ এতিয়া মানে কি হ'ল develop হ'ল mature হ'ল চাইল্ডহুডৰ পিছত কি মানুহ কি develop হয় mentally হয় নে নহয় ডাঙৰ হয় আৰু mental growth বাঢ়ে মানুহ ভাবিব পৰা হয় mature হয় in the final stanza he wonders where his childhood has gone আৰু তেওঁ মানে ভাবি চাইছে আচৰিত হৈছে যে তেওঁৰ শৈশৱ কালটো ক'ত গ'ল অলপ মই পানী খাই লৈছো দে বহুত মানে লাহে লাহে অলপ গৰমটো পৰিলে না আৰু এনেও কথা বেছি কৈ থাকিলে ক্লাছ লৈ থাকিলে গলটো শুকাই যায় মই অলপ পানী সেইকাৰণে খালো He concludes that childhood now exists in the innocent face of an infant. Infant pare horu lora chole, horu puali. Baby bilakok infant. Koise je childhood to etia exist kore only ei horu lora chole bilakor mukhot he. Ihotor innocent face ot he. Amar etia nai poete teneke bhabise karon poet dangor hol. The poem highlights themes of growing up, loss of innocence, self awareness. Jeti ami dangor ho teti amar self mane আত্ম মানে সতৰ্ক হও আমি and the transition মানে change from childhood to adulthood childhoodৰ পৰা adulthood পালে পয়েটে তো এটোই হল পোয়েট্ৰিটোৰ মেইন হাইলাইটস থিমটো তো বহুত বেছি ইম্পৰ্টেন্ট ক্লিয়াৰ হৈছে নে পয়েমটো মই গ্ৰামাৰ আনি আছো গ্ৰামাৰ ৰাইটিং দুটাই গুটেখিনি হ'ব আজি গুটেখিনিয়ে পাবা ঠিক আছে গুটেখিনি হৈ যাব আজি ঠিক আছে ওকে তো এখিনি তোমালকে মনত ৰাখিবা পয়েম বিলাকৰ বিষয় সুধিব পৰীক্ষা এতিয়া আহিলে the poet has discussed two stages of life childhood and adulthood how do we differentiate one from another দুটা লাইফৰ কথা কৈছে childhood আৰু adulthood হয়নে the poet considers childhood as a blissful period মানে very happy period in one's life হয় না একদম নিজৰ ইচ্ছা মতে খেলা খুৱা পঢ়া প্ৰেছাৰো ইমান নাই হয়নে নহয় মাহতে ইমান আমাক প্ৰেছাৰাইজো নকৰে সৰু থাকো ডাঙৰ হোৱাৰ লগে লগে তোমালকে বাৰু এতিয়াও সৰুৱে হৈ আছে ডাঙৰ হলে বুজিবা মানে কেৰিয়াৰ বহুতখিনি দায়িত্ব আহিব ৰেসপন্সিবিলিটি তোমালকৰ মানে যেতিয়া আহিব তেতিয়া বহুত লাইফটো অলপ চেঞ্জ হয় where a child trusts everyone হয়নে নহয় সৰু বাচ্চা এটাইতো সবকে বিলিভ কৰে না ডাঙৰ হলেহে সৰু বাচ্চা এটাই না ডিফাৰেন্সিয়েট কৰিব নোৱাৰে কোন মানুহ ভাল কোন মানুহ বেয়া কি সদায় সহজ সৰল মন কয় না বাচ্চে মন কে সচ্চে adulthood however is marked by rational
and creative thoughts. Logically, we can think logically. Adulthood পোৱাৰ পিছত আমাক যদি কোনোবাই উল্লু বনাই আছে আমি সেইটো ধৰিব পাৰো কোনোবাই যদি ফাঁকি দি আছে কিন্তু সৰু বাচ্চা এটাই বেচেৰা সিহঁতে একো নাজানে তুমি যদি বেয়া বস্তু এটা খাব দিহঁতে মানে সাপোজ এনেকে মানে বেয়া মানে পুৰণা ব্ৰেড এখনো খাব দিয়া নাজানে খাই দিব এডাল্ট এটা কি কৰিব চাব বস্তুটো বেয়া নেকি কিয় খাম বেমাৰ হ'ব তেনেকুৱা তো এটা ৰেশনেল আৰু এটা থট এটা আহে ক্ৰিয়েটিভ থট আহে কেনেকে কৰিম কোনটো ডিসিজন লম ability to perceive মানে তোমাৰ হল মানে কিবা এটা বস্তু পোৱা and differentiate and learn new things ঠিক আছে তো তেও কি কৰে মানে ডিফারেন্সিয়েট মানে পাৰ্থক্যটো উলাব পাৰে কি বস্তু লম কি বস্তু নলম আৰু তেওলোকে কি কৰিব পাৰে নতুন নতুন বস্তু শিকিব পাৰে ওকে শিকিব পাৰে জানিব পাৰে এটা আন্ডাৰস্ট্যান্ড বুলি দিলুটো অৰবা হা কলমটো হলাই লও বুজি পাইতেও হয়নে নহয় এডাল্ট বিলাকে আৰু কি হয় যে ডিফারেন্সিয়েট কৰিব পাৰে আৰু নতুন বস্তু শিকিব পাৰে ইন দিস স্টেজ অফ লাইফ ওয়ান অলসো লার্নস টু বি ডাবল ফেসড এন্ড ক্রাফটি ঠিক আছে তো এই বয়সটো এডাল্টহুডটো এনেকুৱা এটা বয়স যত মানুহে কি কৰিব পাৰে জানানে ডাবল ফেস দিখানে কা এক হে ফেস और करने का एक है ঠিক আছে তো এটু মানে তেওলোকে খুব বেশি মানে হিপোক্রিট বেয়াৰ ফলে গুছি যায় বেয়াৰ ফালে তেওলোকে গুছি যাব পাৰে বুজি পালা ডাবল ফেসড মানে হল তোমাৰ দুমুখিয়া মানে কব এনে মুখেদি কব যে তুমি মোৰ বেস্ট ফ্ৰেন্ড কিন্তু বেস্ট ফ্ৰেন্ড বুলি কই পেলে হি তোমাক শুই আছো বুলি কই পঢ়ি থাকিব লাহে তেনুকা আৰু মানুহবিলাক চেঞ্জ তোমাক হেল্প কৰিম বুলি কব কিন্তু তোমাক পিছত টাইমত হেল্প নকৰে ক্ৰাফটি মানে কানিং মানে কি কৰে নিজৰ বস্তুখিনি লব কাৰণে কয় নহয় মানে কৌশলেৰে হলে বুদ্ধিৰে হলে লব বলছে নেহি তো চলছে মানে এটা কানিং ওয়েট মানে ধূৰ্তমি কৰা বুলি কয় এটো দুষ্টম মানে জেনেকে নহক তেওঁলোকে নিজৰ বস্তুটো লবই তো এডাল্ট হলে সেই বস্তুবিলাক আহে কিন্তু চাইল্ডহুডটো একদম সচ্চা ভাল সময় জীৱনৰ বুজি পাইছা পয়েমটো বুজি পাইছা নে এখিনি কোৱেশ্চন আনসাৰ এখিনি আহিলে পাৰিবানে নাই ঠিক আছে great next discuss the realization that dawn upon the poet মানে যেটু poetক একদম থুলি খাইছে when he crossed the age of 11 years যেতিয়া তে 11 years শেষ হল তেও ডাঙৰ হৈ গল তাৰলৈকে 10 বছৰ মানলৈকে 11 years আগলৈকে চাইল্ডহুড টু জিয়ালে তাছে যেতিয়া তে এডালসেন্স পালে তেও বস্তুবিলাক চেঞ্জ হল when the poet crossed the age of 11 years poet যেটু ভাবিলে যে মানে he lost his childhood at that time he realized that he had lost his childhood and developed a mind of his own karon 11 years of pisat ami olo bhal beya bostu olo bujibo para hoyne he also found out that non existence of hell and heaven je hell aru hell bostu mane kuno exist nokore আগতে আমাক একদম 8-9 বছৰ থাকোতে মাহতো কৈছিল এইটো নকৰিবি পাপ লাগিব অমুক হ'ব তমুক হ'ব কিন্তু যেতিয়া তেওঁ ডাঙৰ হল after 11 years মানে হি গম পাই when he turned 11 he understood that hell and heaven this kind of places don't exist in realত তেনুকা নাই স্বৰ্গমত্তকত বুলি interpret the use of hypocrisy by the poet ব্যাখ্যা কৰিব দিছে when he talks about adults কথা কত hypocrisy মানে যেটো পাখণ্ড মই যে কৈছিলো বা hypocrisy মানুহবিলাক hypocrite বিলাকৰ মতে কেনেকুৱা কোৱাছো যেটো মানে এনে কব যে মানুহক সদায় হেল্প কৰিব লাগে তে এনেকে হেল্প কৰিব লাগে একদম মানুহ হেল্পফুল হ'ব লাগে তেনেকৈ কব কিন্তু যেতিয়া টাইম আহিব তেতিয়া কব ওহো মইতো নোৱাৰিম আপোনাক হেল্প কৰিব সেইটো hypocrisy নহয় তুমি বেলেকে কাবাক হেল্প নকৰা দেখি তোমাৰ খং উঠিছে কিন্তু যেতিয়া তোমাৰ পালা আহিল হেল্প কৰিব তেতিয়া তুমি আৰামছে টাটা বাইবা হেতু কেনেকে হ'ব যেটো বেলেকৰ কাৰণে এপ্লিকেবল হয় তোমাৰ কাৰণে হ'ব লাগিব হয় নে নহয়
As the poet grew up, যেতিয়া poet ডাঙৰ হ'ল, he could make out the double standards followed by adults. তেওঁ বুজি পালে যে এই adult বিলাকে double standard, double face, মানে দুটা মানে way of তাহাঁতৰ মানে personality দেখুৱায়. He realized that though adults preached and talked of love, যদিও মানে গুণগান গাই যে মানে মানুহে ইটো এন্তক ভাল পাব লাগে, হিংসা কৰিব নালাগে, এই কথাবিলাক যদিও কৈ থাকে, their behavior was totally different. তেওঁলোকৰ behavior বিলাকতো completely different. একো মিলে নাই. help কৰিম বুলি কৈ পেলে পিছতে মানে তোমাৰ মানে পাহৰি যায়. And full of manipulation. Manipulation মানে কেনেকুৱা জানানে? তুমি সাপোজ কৰিব এটা মন নাই হা, তুমি মানে এনেকে কনভিন্স কৰিবা ন যে তুমি মানে কামটো কৰিব বাধ্য হবা, ম্যানিপুলেট কৰিব তোমাক যে এইটো ভাল হয়, এইটো কৰা তেনেকে, ঠিক আছে? তো তেনেকে তোমাক মানে কনভিন্স কৰিব যে এইটো ভাল হয়, তুমি কৰাচোন, এই ৰাস্তাটো দি তুমি যোৱাচোন, তেনেকে তোমাক ক'ব, ইনফ্লুৱেঞ্চ কৰিব তোমাক, ঠিক আছে? মানে প্ৰভাৱ এটা তোমাক মানে ইমান ধুনীয়াকে ক'ব যে ম্যানিপুলেট কৰি ক'ব যে সাপোজ এটা বস্তু এটা কাম যেটো তুমি কৰিলে বেয়া, হেতু তুমি কৰিব নালাগে, কিন্তু তোমাক এনেকৈ তেও মানে ব্ৰেইন ওয়াশ কৰিব, ইনফ্লুৱেঞ্চ কৰিব যে নাই নাই তুমি এইটো কৰা, হেতুক ম্যানিপুলেট কৰা বুলি কয়. বুজি পাইছা? তুমি মানে নিজৰ মানে নিজৰ মানে বুদ্ধি ইউজ কৰি তুমি তাক মানে নিজৰটো কৰাব ট্ৰাই কৰি আছা, ম্যানিপুলেট কৰি আছা. বুজি পাইছা? সাপোজ এনেকুৱা তোমাৰ পৰীক্ষা আহি আছে, পৰীক্ষাৰ আগত তুমি পুৰা সিৰিয়াস যে তুমি পঢ়িবা, তোমাৰ মা দেউতাৰ সপোন তুমি পূৰণ কৰিবা. তোমাৰ লগৰ এটাই তোমাক ফোন কৰি কৈছে এ হ'ব দে, কিনো পঢ়ব লাগে, ফাৰ্ষ্ট ইয়াৰ এনে যাম দে, সেকেন্ড ইয়াৰত আমি ফালিম নহয় দুটা একেলগে, বল অলপমান খেলি হৈ তোমাক ম্যানিপুলেট কৰি আছে. সি নিজৰ মতে তোমাক মানে ইনফ্লুৱেঞ্চ কৰি আছে, যেটো কৰিব নালাগে, which is very bad. It is a negative word. বুজি পালা? বুজি পালা ম্যানিপুলেশনৰ মিনিং? বৰ্ণালী ডেকা বুজি পাইছা? সো এইটো কি আমি কাকো ম্যানিপুলেট কৰিব নালাগে, হয় নে নহয়? This is a very bad thing. যদি বুজি পাইছা, yes ma'am বুজি পাইছো বুলি কবা. They were all hypocrites who behaved differently from the way they talked. যেটো কয় হেতু ধৰণে হেহতে বিহেভ নকৰে, ঠিক আছে? মই এটোৱে কলো যে এডাল্ট বিলাকে এডাল্ট হোৱাৰ পিছত তোমাক ক'ব ধুনিয়াকে যে মানে মই তোমাক হেল্প কৰিম, তুমি যেতিয়াই বিপদত পৰা প্লিজ মোক এটা ফোন কৰিবা, মই তোমাক সহায় কৰিম. ভাষণ দিলে মানুহৰ আগত যে মোৰ বেষ্ট ফ্ৰেন্ড হয় ই বা তাই, মই সহায় কৰিম, কিন্তু যেতিয়া সময় আহিল ফুট, হেতুক তোমাক হিপোক্ৰিট বুলি কয়, পাখণ্ড অসমীয়াত. হে পাখণ্ড এনেকুৱা যে কয় হেতু, এই যে আগতে হেইবিলাকৰ দুষ্ট পাখণ্ড বুলি যে কৈছিল, ৰামায়ণ মহাভাৰত যদি চাইছা, মানে হে অসুৰ বিলাকক ৰজা বিলাকে কৈছিল নহয়, হে দুষ্ট পাখণ্ড, এইকেইটা হিপোক্ৰিট. বুজি পাইছা? ক্লিয়াৰ? ভয়েস অফ দ্য ৰেইন পাৰিবা পৰীক্ষাত আহিলে? ইয়াৰে যদি আৰটিসি বেসড আহে, মই আশা কৰো তোমালোকে পাৰিব লাগে. সৰি, এইটোতো তোমাৰ চাইল্ডহুড হয়, মই পাগলে হম তোমালোকক কৰা গলে. এ ফাদাৰ টু সন, এতিয়া কমেন্টত লিখো ও মেম আপুনি দেখোন পঢ়াই আছে চাইল্ডহুড, কি ভয়েস অফ দ্য ৰেইনৰ কথা কৈ আছে, মোৰ মানে কিবা ৱৰ্ড মনত পৰিছিল তাতে, সেইকাৰণে. ঠিক আছে, তো এইটো মই আকৌ ঘূৰি আহিলো. ফাদাৰ টু সন বহুত এটা টাচিং হয় এই পয়েমটো, তোমালোককো চাগে পঢ়াইছে, হলে মই আৰু এবাৰ ধুনীয়াকে কম. এলিজাবেথ জেনিংছ, শি ইজ দ্য পয়েটেছ অফ দ্য পয়েম. তোমালোকে প্লিজ মনত ৰাখিবা নামটো. তো ইয়াতে যদি কোৱাচোন, এটা বাপেক আৰু পুতেকৰ কাহিনী এইটো. তো এই পয়েট্ৰিটোত কি কৈছে জানানে? যেতিয়া আমি সৰু থাকো, আমি আমাৰ দেউতাহঁতৰ লগত খুব ক্লোজ থাকো, কিন্তু যেতিয়া এটা এজ আহে আমাৰ মাজত এটা গ্যাপ আহি যায়, হয়নে? আৰু আমাৰ ইণ্ডিয়ান সোসাইটিতো হয় দেউতা মানে হিটলাৰ, হয়নে নহয়? সৰুতে বিৰাট দেউতাৰ কলাই বকাই উঠি পুৰা আমি ফ্ৰীলি থাকো, কিন্তু ডাঙৰ হোৱাৰ লগে লগে আমাৰ এটা গ্যাপ এটা আহে ন, আমি কিবা এটা কথা দেউতাক খুলি ক'ব নোৱাৰো, মাৰ থ্ৰু দি কম, মানে মা হ'ল আমাৰ ব্ৰিজ দেউতা আৰু আমাৰ মাজত.
খুব ভয় লাগে বাৰু আজিকালি তোমালোকৰ জেনেৰেশ্যনটো বাৰু মানে খুব দেউতাবিলাকৰ লগত ফ্ৰী আৰু কিন্তু আমাৰ টাইমত কেনেকুৱা আমাৰ দেউতাহঁত অলপ ষ্ট্ৰিক্ট আছিল মাহঁতৰ লগত সব ক'ব পাৰো কিন্তু দেউতা আছে বচকে रहना তেনেকুৱা আছিলে তো এটা খুব মানে ফাদাৰ সনৰ বন্ডিঙৰ ওপৰত হয় তো কি হৈছে পইণ্টটো চোৱা কৈছে দ্য পয়েম ৰিপ্ৰেজেন্টস এক মিনিট ৰবা magical pen use কৰি দিম মই the poem represents the emotional conflict and the lack of understanding between a father and his son তো এটা ইমোশনাল কনফ্লিক্ট হৈ আছে বাপেক আৰু পুতেকৰ মাজত এই পয়েমটো হেতু ৰিপ্ৰেজেন্ট কৰিছে কন্ডিশনটো আৰু এটা কি জানানে lack of understanding মানে বুজাৰ অভাৱ পুতেকেও বাপেকক বুজি নাপায় বাপেকেও পুতেকক বুজি নাপায় এটুয়ানটোৰ দুশ্মন হেতু হ'ব নালাগে হয়নে নহয় মা দেউতাজনো আমাৰ কেতিয়াবা দুশ্মন হ'ব পাৰে The father expresses his confusion and pain, saying he doesn't understand his own child despite living together for years. আর দেউতাকে এটা মানে কনফিউজ হৈ আছে এটা দুখ প্ৰকাশ কৰিছে যে যদিও মই মোৰ ল'ৰাটোৰ লগত সৰুৰ পৰা একেলগে আমি এখন ঘৰতে তাক সৰুৰ পৰা মই তাৰ জন্ম জানো মই যেহেতু তাৰ পিতৃ গোটেইখিনি জানো কিন্তু মই যেন তাক ক'বাত বুজিব পৰা নাই ভালকে আমাৰ একেলগে যেন সেই আন্ডাৰষ্টেণ্ডিংটো আমাৰ যেন নাই দেউতাকে সেই বস্তুটো ফিল কৰি খুব বেছি দুখ প্ৰকাশ কৰিছে কি হল কমেন্ট সেকশন একদম সুনা সুনা হৈ গৈছে লাভ ইমোজি আৰু জুই এবাৰ দিয়াচোন জোস কত গল তোমালকৰ হৈ গল নেকি তোমালোকে ডাউন হৈ গলে মোৰ ডাউন হৈ যাম ভাগৰ লাগি যাব সেই কাৰণে মোৰ লগত ৰেসপন্ড কৰা তোমালোকে ভাল ভাল কমেন্ট লিখা কিবা ডাউট আছে খুধা আছা ন তাকে তো নহলে মোক অকলে থাকা যেন লাগে যে হেতু কাৰণে এইহে আছে তো গ্ৰুপত ল'ৰা ছোৱালী কিটা আমাৰ ঠিকে মাজে মাজে অলপমান মাত চাত দিবা নহলে মোৰো অকলে ডাউন হৈ যোৱা টাইপ লাগে ওকে ঠিক আছে বঢ়িয়া ঠিক আছে মোৰ ডাউন টাইপ লাগে হেতু কাৰণে তো হেতু কাৰণে মই ভাবিলো যে বলো তোমালোকে অলপমান কথা কথা কোৱা হয়নে নহয় আচ্ছা মই এটা কথা ভাবিছো তোমালোকে এগ্ৰি কৰা নে নাই কবা মই তোমালোকক এটা নাম দিও নেকি দিও নাম এটা দিও নেকি তোমালোকক ধুনিয়াকে তেতিয়া আমি মানে তেতিয়া অলপ কানেক্টেড ফিল কৰিব পাৰিম দিও ওকে আচ্ছা মোৰ তোমালোকে তো জানাই মোৰ নামটো স্বাধীনতা তো স্বাধীনতাক তো ফ্ৰীডম বুলি কও তোমালোকক মই ফ্ৰীডম স্কোৱাড বুলি কও হব তোমালোক মোৰ ফ্ৰীডম স্কোৱাড মানে কি এটা টিম হয়নে নহয় আমি এটা টিম নহয় জানো ওকে মই ফ্ৰীডম স্কোৱাড হবনে তোমালোকক নাম এটা দিলু মই একদম 12 লৈকে নামটো থাকিব তোমালোকৰ ওকে ঠিক আছে তো মোৰ ফ্ৰীডম স্কোৱাড তোমালোকে এতিয়া কনসেন্ট্ৰেট কৰা he knows nothing about his son and tries to rebuild their relationship okay তো কি কৰিলে যেতেও মানে কলে যে মানে ৰিলেশনশিপটোতে বিল্ড কৰিব ট্ৰাই কৰিছে হা বাই ৰিকলিং হিজ চাইল্ডহুড লৰাটোৰ সৰু কালৰ চাইল্ডহুড খিনি মনত কৰি তেও ৰিকল কৰিব ট্ৰাই কৰিছে ওকে আচ্ছা নামটো কেনে লাগিল ফ্ৰীডম স্কোৱাড এবাৰ কোৱাচোন কমেন্টত হয়নে নহয় তোমালোকে মোৰ ফ্ৰীডম স্কোৱাড কোৱা ভাল লাগিছে ন নামটো মই ভাবিলো তেতিয়া আমি সদায় কানেক্টেড হৈ থাকিম হয়নে নহয় ফিল কৰিম যে এইকিটা মোৰ ইহত মোৰ হয়
একদম তে এবাৰ কমেন্টত লিখি দিয়া ফ্ৰীডম স্কোৱাড বুলি এতিয়া মই গম পাম আৰু তোমালোকৰ ভাল লাগিছে ওকে বঢ়িয়া ওকে ওকে তো ঠিক আছে তো এইটো নাম তোমালোকৰ থাকিল বঢ়িয়া তো তোমালোক মোৰ ফ্ৰীডম স্কোৱাড ওকে কাৰণ নামটোৰ লগতো মোৰ মিলি কৰা স্কোৱাড মানে মোৰ টিম কেটা মোৰ কিউট কিউট ষ্টুডেন্টছ খিনি হয় নে নহয় সো এতিয়া চোৱা আমি এতিয়া পয়েমটোত আৰু হও ঠিক আছে The father questions whether he has failed in nurturing the seed he once planted, symbolizing his upbringing of the son. এতিয়া দেউতাকে প্ৰশ্ন কৰিছে যে মই কবাত অসফল হলো নেকি seed বুলি কওতে কি কৈছে শুনা এতিয়া ফোকাস কৰা দে যে কি কৈছে যে মই তাক সৰুৰ পৰা মানে তাৰ আপব্ৰিঙিংত মই অলপ ফেইল হলো নেকি ঠিক আছে এনেকে দেউতাকে মানে নিজকে প্ৰশ্ন কৰিছে কাৰণ হয় যেতিয়া আমি নিজৰ মানে দেউতাহতে আমাৰ প্ৰচাবা মই এটা কথা কও দেউতাবিলাক এনেকুৱা মানুহ যে তেওঁলোকে আমাক ভাল যথেষ্ট পায় কিন্তু হেতু প্ৰকাশ নকৰে এটো একদম মানে দেউতাক বিলাকৰ মানে এটো মানে একদম ইউনিভাৰ্সাল প্ৰবলেম আৰু এটো তেওঁলোকৰ কেতিয়াও তেওঁলোকে নকয় তোমালোকেও সাগে পাইছা নিজৰ দেউতাক তো মই বিচাৰো এই পয়েমটোৰ পিছত নিজৰ দেউতাক এবাৰ কবা আৰু যে দেউতা তোমাক বহুত ভাল পাও ঠিক আছে very important point though the son was shaped by his father's values je hoy loratuk deutake gutekhini সংস্কাৰ দিছে he now lives in his own world teo ki kintu etia he loratu jetia dangor hol he notun nijor ekhon prithibit jai thake separate from his father to mane when his son grew older mane taharotar majat there is a mane koi no eta ডাঙৰ এটা গ্যাপ এটা ওয়াল ক্ৰিয়েট হৈ গল যত দেউতাকেও পুতেকৰ লগত হেজিটেট কৰে পুতেকেও কথা নাপাতে দেউতাকৰ লগত আৰু এইটোই দেউতাকক বহুত বেছি দুখ দিলে there is silence and emotional distance between them আৰু এটা নকুৱাকে এটা মানে কই নহয় সাইলেন্স আৰু ইমোশনাল এটা গ্যাপ আহি গল তেওঁলোকৰ মাজত they speak like strangers without real communication তো স্ট্ৰেঞ্জাৰৰ দৰে অচিনাকি মানুহৰ দৰে কথা পাতে আৰু নরমালি একো নাপাতে সপোজ কবাত যাব ওলাইছে জুৱা নেকি কবাত দেউতাকে হদিলে অ যাও দেবা দেউতা মই অমুকত যাও আহিম মই অমুক পিছত দে এনেকুৱা তুমি চিন্তা নকৰিবা তেনো আমি বাৰু ছোৱালী বিলাক দেউতাকৰ লগত ফ্ৰী হয়নে নহয় যি ইচ্ছা হে কব পাৰো ফ্ৰী হয় আমি কিন্তু লৰা আৰু দেউতাকৰ মাজত সদায় এটা গ্যাপ থাকে তো বাপেকে এই বস্তুটো ফিল কৰিছে যে মই গুটেই তোমালোকক সকলোকে কও যে প্লিজ নিজৰ দেউতাৰ লগত কাৰণ দেউতাবিলাকে কথা কম কয় প্ৰকাশ কম কৰে হয়নে নহয় নিজৰ দেউতাৰ লগতো মাৰ লগত যেনেকে ফ্ৰী দেউতাৰ লগতো হবা the father longs for his son to return home like the prodigal son referring to the biblical story of forgiveness ঠিক আছে তাৰ পিছত তেও মানে দেউতাকে পুতেকৰ ঘুৰিয়ে কবাত উলাই গলে ঘৰত ঘুৰি আহিব বুলি দেউতাকে ৰখি থাকে পুতেকৰ কাৰণে দেউতাকে কি মানে ৰখি থাকে কিন্তু তেও ইয়াতে এটা কথা কৈছে যে prodigal son মানে অপব্যয় মানে লৰাটো একদম মানে কেয়াৰলেস এই জত বস্তু উৰাব পইচা তেনেকে তো গটিকে ইয়াতে সেই কাৰণে এটা তেও মানে পুতেকৰ বিষয়ে কথাটো prodigal son বুলি কৈছে জনে মানে অপব্যয় একো নাভাবে বস্তু এটা এটা বিবলিক্যাল স্টোৰী অফ মানে ফৰগিভনেস তো মানে ৰেফাৰ কৰিছে যে লৰাটোৰ মানে একো নাই মানে ফিলিংস ক্ষমা এইবিলাকৰ একো নাই ই নিজৰ মতে মস্ত মগন হেতু দেউতাকে কৈছে he is willing to forgive and forget past misunderstanding to rebuild their bond with love আৰু দেউতাকে এটা কথা কৈছে যে now I am ready as I love my son very much আৰু মই বিচাৰো যিখিনি মিসআন্ডাৰষ্টেণ্ডিং আছে সেইখিনি ক্ষমা কৰি পাহৰি পাষ্ট খিনি আমাৰ বন্ড অফ লাভ বন্ড খিনি যাতে আমাৰ যে মিলা প্ৰীতি খিনি যাতে মানে হয় বুলি দেউতাকে খুব এটা আশা কৰিছে পুতেকৰ পৰা ক্লিয়াৰ The poem shows that both father and son suffer from grief and misunderstanding. Ar ei poem to bujaise je deutak aru putek duy khub mane dukh aru bhul buja buji mane bhul buja buji the suffer kori ase. Ami jodi kotha khini kou mane etu antur logot freely kou tetia to gap na thake hoine
Anger in their relationship arises from the hidden sorrow and emotional pain. আৰু তাহাঁতৰ মাজত এটা খঙৰ মানে এটা উদ্ভৱ হৈছে কিয় কাৰণ তেওঁলোকৰ মানে কি সেই যে দুখখিনি আছে আৰু ইমোশনাল পেইনখিনিৰ কাৰণে তাহাঁতৰ মাজত মানে বাপেকে ভাবে পুতেকে মোক কিয় বুজি নাপায় পুতেকে ভাবে দেউতাই মোক কিয় বুজি নাপায় এটা মিসআন্ডাৰষ্টেণ্ডিংৰ কাৰণে তাহাঁতৰ এটা খং ক্ৰিয়েট হৈছে In the final lines, both extend an empty hand, symbolizing their desire for reconciliation, মানে unite হ'ব লাগে and forgiveness. আৰু কৈছে যে এতিয়া দুটাই মানে ধুনীয়াকে লগ হ'ব লাগে, মিলা প্ৰীতিত থাকিব লাগে. The poem highlights themes of generation gap. যেহেতু যেতিয়া আমি ডাঙৰ হওঁ ন আমাৰ পেৰেন্টছৰ মাজত এটা ঠিক আছে এটা কি থাকিব generation gap থাকে আৰু এইটো একদম নৰমাল মই তোমালোকক এখিনি কমে সদায় কমিউনিকেশন ব্ৰেকডাউন থাকে ভালকে আমি কও কিবা তেওঁলোকে বুজে কিবা love forgiveness and and the longing to restore broken relationships ঠিক আছে আৰু এটা মানে সবে অধীৰ আগ্ৰহেৰে মানে এটা পয়েমটো বুজাইছে না দেউতাকে লাষ্টত কি বিচাৰিছে the father in the poem wants to end their misunderstanding হয়নে and anger আৰু তেও ৰিস্টোৰ আৰু মানে আনিব ঘুৰাই আনিব খুজিছে সেই ব্ৰোকেন ৰিলেশনশিপটো যাতে ভালৰ ফালে আকৌ ৰিস্টোৰ কৰা মানে আকৌ ভাল কৰিব খুজিছে তো এইটো আসল কি সুন্দৰ পয়েম হয়নে বৰ ধুনিয়া পয়েম হয় আমাক এটা পয়েমটো খুব এটা ধুনিয়া মৰেল লেসন দিলে তো মই ভাবু তোমালোকৰ কেনেকুৱা লাগিল পয়েমটো এবাৰ মোক জনোৱাচোন কেনেকুৱা লাগিল কেনেকুৱা লাগিল পয়েমটো সুস্মিতা কি দুখ তোমাৰ তুমি আছা ক্লাস 10ত আৰু তুমি কৈছা মেম ক্লাস 10ৰ লাইভ আনক প্লিজ সুস্মিতা তুমি হসাই ক্লাস 10ত নে তুমি মিছা কৈ আছা फिर की ले रहे हो क्या क्लास 10 एग्जाम तो हेक हल আমি এটা এইচএস 11 ক্লাস কৰি আছো বুজি পাইছা সো তুমি যদি তুমি ক্লাস 11 নহয় তেনে হলে ইউ আর ওয়েস্টিং ইওর টাইম ওকে সো মই এতিয়া ক্লাস 11 মোৰ মৰমৰ আমাৰ ষ্টুডেন্টস খিনি যাতে ৰিজাল্ট ভাল হয় সেই কাৰণে কৰি আছো ঠিক আছে তো তোমাৰ যদি মন নাই তুমি অলপমান শুই থাকা মেবি তুমি কিবা কাৰণে ডিস্টার্বড হৈ থাকিব পাৰে মানে ইট হ্যাপেন্স মই আই ক্যান আন্ডারস্ট্যান্ড ইওর প্রবলেম সো তুমি পৰীক্ষা দিছা ন বহুত স্ট্রেস হৈ আছা তো তুমি মা দেউতাৰ লগত ক'বাত ফুৰিব যোৱা এনজয় ইওর লাইফ ওকে সো এই ক্লাস 11 দাদা বাইদেউ সকলক পঢ়িব দিয়া তেওঁলোকে টপ কৰিব লাগিব নহয় হয়নে নহয় কি কোৱা মোৰ ক্লাস 11 ষ্টুডেন্টস সকল এগ্ৰি নে ক্লাসটো ভাল লাগি আছে নে নাই মজা যদি লাগি আছে মজা মজা কমেন্টত লিখা সুস্মিতা ক্লাস 10 হয় 11 কেনেকে ভাল লাগিব এটো তো কারেক্ট আই এম টোটালি এগ্রি উইথ ইউ মই হসাকে এগ্রি কৰো তোমাৰ লগত কারেক্ট মই বুজি পাইছো কিয় ভাল লাগা নাই ইমান স্ট্রেস গুটে বছৰটো পঢ়ি পঢ়ি হনে ক্লাস 10 হল আৰু এটা তুমি এনজয় কৰা ক্লাস 11 জয়েন আস থ্যাংক ইউ তো এটু পয়েমটো আসলে খুব এটা ইমোশনাল পয়েম ওকে হয়নে নহয় তো ঠিক আছে পয়েমটো খুব এটা ইমোশনাল পয়েম আৰু মানে আমি খুব শিকিব লাগে হয়নে নহয় সো মই এটা তোমালোকক কও যে নিজৰ মানে এই পয়েমটো পিছত কয় ন লিটাৰেচাৰে আমাক বহুত শিকায় ৰাইট সো নিজৰ দেউতাক এটলিষ্ট আজিৰ পৰা এটা দেউতাক আপোনাক তোমাক বহুত সম্মান কৰো আৰু ভাল পাও আৰু মানে তোমাক গৌৰৱ বোধ কৰাবলৈ ফিল কৰাবলৈ আমি সদায় ৰেডি তেনেকে এবাৰ কবা দে সো এটা খুব ধুনিয়া এটা ইমোশনাল পয়েম ৰাইট বঢ়িয়া তো এতিয়া আমি কোৱেশ্চন আনসাৰ খিনি চাও কাৰণ তোমালোকে যে এতিয়া 11 12ত পঢ়া ন 12 পাবাই বাৰু জেনিবা এমাহ দুমাহৰ কথা তো তোমালোকক এতিয়া অলপ ডিপ লেভেলৰ কনসেপ্ট দিব বুজি পাইছা এনেকুৱা ইমোশনাল ষ্টৰী কিমান এটা মানে ডিপ মিনিং এটা লুকাই আছে হয়নে গ্ৰেট তো এতিয়া সো give reasons why the father knows nothing about his son even though they have lived in the same house তো এটা কৈছা ন যে ৰিজন দিব দিছে যে দেউতাকে পুতেকে তো একেলগে থাকে বাট কিয় তাহাঁতৰ মাজত এটা কমিউনিকেশন গ্যাপ আছে why क्या है कारण the father son relationship is actually non functional একদম কথা বতৰা বহুত বেছি কম হয়
তেওঁলোকৰ মাজত কমিউনিকেশ্যন গেপ বহুত বেছি মানে দেউতাক ডাঙৰ হোৱাৰ লগে লগে ল'ৰাবিলাকে কি কৰে দেউতাকৰ লগত এটা মানে ডিষ্টেন্স এটা মানে আনি লয় নিজৰ মাজত দেউতাকবিলাকে ভাবে ইয়াক নকওঁ আৰু কিন্তু সেইটো আচলতে ভুল হয় সেইটো আচলতে কৰিব নালাগে which is very bad মানে according to the poet মানে তাহাঁতৰ ৰিলেশ্যনটো মানে একদম ব্ৰোকেন হৈ যায় ইনএক্টিভ হৈ যায় ঠিক আছে তো সেইটো কাৰণে তোমাৰ নন ফাংচনেল বুলি কৈছে তাহাঁতৰ ৰিলেশ্যনশ্বিপটো একদম মানে তোমাৰ মানে কি বুলি কয় যে শেষ হৈছে The father doesn't understand the aspirations, longings and cravings of the son. আৰু দেউতাকেও কি হয় পুতেকৰ কি ইচ্ছা কি বস্তু পাব বিচাৰে সেইবোৰ বুজি নাপায় They do not communicate with each other and behave like strangers. আৰু সিহঁতে যিহেতু এটো আনটোৰ লগত কথাই নাপাতে তো তাহাঁতৰ মাজত এটা গেপ আহি যায় Therefore the father doesn't know anything about his son. আৰু সেইকাৰণে দেউতাকে পুতেকৰ বিষয়ে একোৱে নাজানে পুতেকে কি ভাল পায় কি বেয়া পায় কি ভাল পায় কি বেয়া পায় দেউতাকে একোৱে নাজানে খুব এটা ইম্পৰ্টেন্ট পইণ্ট হয় পয়েমটোৰ ফালৰ পৰা ওকে সো খুব এটা ইম্পৰ্টেন্ট পয়েম ৰবা কোনোবাই স্ক্ৰিনশ্বট মাৰিলে মাৰি লোৱাচোন লিখিব লাগিলেও লিখি ল'ব পাৰা ওকে লিখিব লাগিলে লিখিব পাৰা ওকে কোনোবাই আছে ক্ৰেভিং মানে আ ষ্ট্ৰং ডিজায়াৰ ফৰ সামথিং কিবা এটা যেতিয়া আমি বহুত বিচাৰো সেইটো ক্ৰেভিং বুলি কয় সব যেনেকা মোৰ বহুত ভুক লাগি আছে মোৰ ক্ৰেভিং হৈ আছে মোৰ ক'বাত ফুৰিব যোৱাৰ ক্ৰেভিং হৈছে মানে মোৰ ষ্ট্ৰং ডিজায়াৰ টু ট্ৰেভেল বুজি পালা ক্ৰেভিং মানে ষ্ট্ৰং ডিজায়াৰ ফৰ সামথিং যিকোনো বস্তুৰ কাৰণে বহুত বেছি যেটা ইচ্ছা হয় সেইটো ক্ৰেভিং বুলি কয় ক্লিয়াৰ বৰ্ণালী ওকে ঠিক আছে এতিয়া হো নেক্সট কোয়েশ্চন Interpret the poet's use of silence surrounds us and its meaning. তো poet কি কৈছে যে এই লাইনটো থ্ৰুদি যে আমাক এতিয়া শান্ত মানে কি কয় মৌনতাই আমাক আবৰি ধৰিছে The father feels helpless as he has no dialogue with his son. মানে তাৰ লগত একো পুতেকৰ লগত একো কথা পাতিব লগিয়া নাই Okay? They do not understand each other and they are living like strangers with each other. তাহাঁতৰ লগত কোনো ধৰণৰ এটো আনটো বুজি নাপায় আৰু তাহাঁতে এটো আনটোৰ লগত অচিনাকি মানুহৰ দৰেহে থাকে Their outlook and temperament are so different that they remain separated from each other. তেহাঁতৰ মানে সিহঁতৰ নজৰিয়াটো বস্তু এটাৰ প্ৰতি চোৱা আৰু তাহাঁতৰ মাইন্ডসেট খং এবোৰ মানে খুব টেম্পাৰামেন্ট বুলি কয় না এবিলাকক মানে সেড সৰো এংগাৰ তো এই টেম্পাৰামেন্টটো তাহাঁতৰ বেলেগ সেইকাৰণে তাহাঁতে মানে কি হৈছে মানে ইমান ডিফাৰেন্ট যে এলাইন নকৰে এটাৰ খং উঠি থাকিলে এটাই দুখত থাকে এনেকুৱা টাইপ সিচুৱেচন তো তেনেকুৱা সেইকাৰণে তাহাঁতে সেপাৰেট হৈ গৈছে দে হ্যাভ আ communication gap along with the generation gap আৰু তাহাঁতৰ এটা communication gap হৈ গৈছে কাৰণ তাহাঁত মানে communication gap এটা হৈছে কাৰণ হিহঁত মানে কি এটা generation gap আহি গৈছে তাহাঁতৰ মাজত because দেউতাকটো পুতেকতকৈ বহুত বেছি ডাঙৰ which causes the silence and further stretches it ঠিক আছে আৰু মানে কি হল সাইলেন্স হৈছে আৰু পিছলকে এই বস্তুটোৱে টানি মানে আৰু তাহাঁতৰ ৰিলেশনশিপটো বেয়া হৈ গৈ আছে বুজি পালা Describe the father's attitude towards his son in the third stage. Analyze. Okay? So, ite deutakor mane heitu khudise. The father expresses his wish to rectify mane ako mane sudharna. The situation in the third stanza. To bapeke nijor bhul khini sudharabo try kori ase. The father wants
his son to return to the home that he has left. আৰু পুতেকে যেটো ঘৰ এৰি থৈ গৈছে দেউতাকে ভাবিছে যে তুমি আহা মোৰ ঘৰলৈ ঘূৰি আহা The father is willing to forgive his son and build their relationship. আৰু দেউতাকে তাৰ পুতেকক তেখেতৰ পুতেকক ক্ষমা কৰি আকৌ তাহাতৰ ৰিলেশনশিপটো ভাল কৰিব খুজিছে ঠিক আছে এইকেইটা পইণ্টৰ ইম্পৰ্টেন্ট মানে কোৱেশ্চনছ আছিল আৰু মই দি দিম বাৰু ডোন্ট वरी বুজি পালা পইণ্টটো ক্লিয়াৰ হৈছে ক্লিয়াৰ বুজি পাইছা WhatsApp চেনেলটোত পাবা নোটছ খিনি কাৰেক্ট পাৰিবা এক্সামত আহিলে লিখিব ঠিক আছে ঠিক আছে তো এটা সাপ্লিমেন্টারি লৈ যাও আমি তো চ্যাপ্টার ইজ Ranga's marriage written by Musti Venkatesha Iyengar South Indian writer হইতে হৈ গৈছে চ্যাপ্টারটো মানে স্কুলত পঢ়িছা তোমালকে নে আৰম্ভ কৰিব পাৰি হয়নে পঢ়ি লও দিয়া তো সাবা তো এটু কি হল মই এখন দেখিছানে যেহেতু Ranga's marriage Ranga is the boy হয়নে না লৰাটোৰ নাম Ranga হয় তো তাৰ বিয়াৰ এটু কাহিনী হয় The story is set in the village of Hosahalli and revolves around Ranga the educated son of the village accountant তো villager accountantor মানে পুতেক জনৰ নাম হল Ranga তো হি কি হৈছে মানে পঢ়ি মানে কি বুলি কল who returns from Bangalore after completing his studies তো বেংগলোৰত পঢ়া শেষ কৰি তেও নিজৰ গাঁৱত হোসাহাল্লিত ঘূৰি আহিছে The villagers gather eagerly মানে অধীৰ আগ্ৰহেৰে eagerly মানে to see him because he is among the rare few who have studied in the city and learned English which was uncommon in the village এতিয়া সাবা আমাৰ গাঁও বিলাকত কেনেকুৱা হয় কোৱাচোন কোনোবাৰ লৰা বা ছোৱালী যদি চহৰত যায় পঢ়ে আৰু তাত পঢ়া শুনা কৰি আহে আৰু তাতে ইংলিশ ক'ব পাৰে তেন্তিয়া হলে তেওঁলোকক খুব বেছি ইম্পৰ্টেন্স দিয়া হয় ৰংগাৰ ক্ষেত্ৰটো সেমে হৈছিলে যে ৰংগা যেহেতু মানে বেংগলোৰৰ পৰা পঢ়া শুনা কৰি আহিছে খুব স্মাৰ্ট কনফিডেন্ট ইংলিশতো কথা ক'ব পাৰে তো গাঁৱৰ মানুহবিলাক ৰং আমাৰ ভিলেজৰ একাউন্টেন্টৰ পুতেকটো বেংগলোৰৰ পৰা আহি পালে ভাই আমি এবাৰ চাই হো কিমান জানা হ'ব চাগে হি একদম মানে তাক একদম মানে খুব ইম্পৰ্টেন্স দিয়ে আৰু গাঁৱৰ মানুহবিলাকে এটো চাগে তোমালোকেও মানে দেখিছা কেতিয়াবা তোমালোকৰ বাহিৰৰ পৰা যদি গাঁৱৰ পৰা মানে বাহিৰত পঢ়িব গৈছে দাদা বাইদেউ সকলক কিমান সন্মান কৰে মৰম কৰে গাঁৱৰ মানুহবিলাকে The village ৰবাহা এক মিনিট অলপ পানী খাও ঠিক আছে তোমালোকে চ্যাপ্টার লেসনটোত ফোকাস কৰিব এৰি মেসেজ হাঁহি পৰীক্ষা আহিছে গাত লাগা নাই তোমালোকৰ হা এই ক্লাস 11 চলি কিটা কাৰণ মাৰাত টাইম আছে
ল'ৰা ছোৱালী মখা গালি পাৰা আৰু পিটা টাইম আছে নেকি ভাই তোমালোকে ক'লে বুজি পাব লাগে হয়নে নহয় কোৱাচোন আৰামছে নিজৰ মতে কথা চলি আছে কি বাপৰে মোৰ হাঁহিয়ে উঠে পঢ়লে মই পঢ়িব ধৰিলে মই বাগৰি পৰিম হাঁহি হাঁহি নকওঁ আৰু মই কিয়নো মানে একদম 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 বাপৰে বাপ লোৱাৰ আসাম জিন্দাবাদ নেকি মাৰবই লাগিব মাৰি দিছো আৰু নলবেৰা একদম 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 হয়নে নহয় মাৰিবই লাগিব একো নাই প্লিজ ক্লাছটোত ফোকাস কৰা এনেকে কথা পাতি থাকিলে কেনেকে হ'ব কোৱাচোন হা তোমালোকক মই চাবা এতিয়া মই যদি অকল কষ্ট কৰো তোমালোকে যদি নকৰা পিছত কোৱা একো লাভ নহল ক্লাছটো কৰি কি হ'ব কোৱাচোন তোমালোকেতো দেখিছাই না মই ৰাতিপুৱা 8টাৰ পৰা তোমালোকক ক্লাছ লৈয়ে আছো মই অৰিজিন মোৰ বৰপেটাৰ হয় মই কিন্তু গুৱাহাটীত মোৰ জন্ম ডাঙৰ হৈছো মোৰ দেউতা বৰপেটাৰ তো মই নিজকে গুৱাহাটীৰ বুলি ক'ব পাৰো গুৰিটো মোৰ বৰপেটাত কিন্তু নলবাৰী বৰপেটাটো ওচৰা ওচৰিয়ে হৈ দিয়াচোন আৰু ওকে সো মই গুৱাহাটীৰ হয় বাট মোৰ গুৰি হল বৰপেটা সেইটোৱে আৰু তো প্লিজ তোমালোকে সো আমাৰ এটা কথা কওঁ আমাৰ আজিৰ ক্লাছটোত যদি 10 11ৰ বাহিৰে বেলেগ ক্লাছৰ ল'ৰা ছোৱালীও আছে তাহাতেতো ধৰি লও টাইম পাছ কৰি গুচি যাব নিজৰ পৰীক্ষা দি তোমালোকক টাইম পাছ কৰাই আছে হয়নে কিন্তু যোনে 11ৰ মোৰ ছাত্ৰ ছাত্ৰী কেইটা মোৰ ফ্ৰীডম স্কোৱাড তোমালোকে প্লিজ ফোকাস কৰা এক্সাম আমি ভাল হ'বই লাগিব বুজি পাইছা প্লিজ তোমালোকে ভাল কৰিবই লাগিব পৰীক্ষাটো তোমালোকৰ কাৰণে মই ইমান লাগি কষ্ট কৰি পিপিটি বনাইছো প্ৰেজেন্টেশন মানে আমি কন্টেন্ট বিলাক ৰেডি কৰিছো আমাৰ টিমে পিপিটি বনাই দিছে হয়নে নহয় কিন্তু তোমালোকে যদি এনেকে কথা পাতি টাইম ওয়েষ্ট কৰা তোমালোকে ভাবাছো মোৰ বেয়া নালাগিবনে এজ এ টিচাৰ হয়নে নহয় তো তোমালোকৰতো এইটো ৰেসপন্সিবিলিটি ন যে মেমে ইমান কৰাই আছে অলপ ভালকে আমি পঢ়ো মন দি নহয় কথাটো নহয় জানো নে মই কিবা ভুল কলো কোৱা বলো এতিয়া ষ্টৰিটোলৈ ঘূৰি আহো প্লিজ শুনা পৰীক্ষাৰ পিছত যাতে লিখিব নোৱাৰিলে মোক নকবা ইয়াৰে 6 নম্বৰ আৰু 2 নম্বৰৰ কোৱেশ্চন আহিব Although Ranga is educated and modern in outlook, tar nazariya to khub mane hi khub modern hoy, educated hoy. He remains humble and respectful towards elder. তো তেও খুব নম্ৰ আৰু বেলেগক সন্মান কৰে নিজতকে ডাঙৰ টাচিং देयर ফিট এন্ড গ্ৰিটিং देम পলাইটলি সবৰে ভৰিত ধৰি হেয়া কৰে আৰু নমস্কাৰ বুলি তেনেকে সবকে সম্ভাষণ জনায় ও এটোৱে কাহিনী দিস ইজ দা কাহিনী ষ্টৰী তো মই এতিয়া পৰীক্ষাৰ সময়ৰ কাহিনী পৰীক্ষাটো ভালকে দিয়া হা তাৰ পিছত আমি কেতিয়াবা লাইভ আহিলে এনে কথা পাতিম প্ৰমিস হ'ব খালি এতিয়া পৰীক্ষাটো ভাল হৈ লওক The narrator wishes to get Ranga married and begin thinking about suitable bride. So, yare narrator bhabise je Ranga kibake biya pati dibo lage. Ha, aru bhabibo dhorise je keneke suitable swali bisora jay, yogyo swali. As Ranga declares that he does not want to marry a very young girl but prefers a mature and sensible one. Tar pisot Rangai koise মানে ৰংগাৰ চইচটো কি তাক এজনী মানে কি যাকে তাকে বিয়া নকৰাই তাক এজনী ইয়াং ছোৱালী লাগিব কি মানে ঠিক আছে কি এজনী ইয়াং ছোৱালীৰ হলনি কি ছোৱালীজনী ইয়াং হলে নহব হিতেও এটা মেচিউৰ মানে মেচিউৰ আৰু সেন্সিবল ভাল ছোৱালী এজনী বিয়া কৰাব খুজিছে The narrator cleverly plans to bring Ranga and a suitable girl Ratna Rama Rao's niece মানে হল তোমাৰ ভতিজা ছোৱালী তো নেৰেটৰে কি কৰিছে এটা কাম কৰো নেকি ৰাংগা আৰু ৰত্নাৰ বিয়াখন পাতি দিও ৰাংগা কোন হয় ৰত্না কোন হয় ৰামা ৰাও's niece together so that they may develop feelings for each other তো তেনেকে মানে নেৰেটৰে ভাবিছে এহেতক লক কৰাই দিলে তাহাঁতৰ ভাল পোৱা হৈ যাব আৰু মই ধুনিয়াকে বিয়া পাতি দিম তাহাঁতৰ Ratna is portrayed as a talented and cultured girl
who can sing beautifully and play musical instruments like the veena and the harmonium. আৰু এটা ৰত্নাকো দেখাইছে তাই খুব এজনী মানে কি কয় talented cultured মানে নিজৰ ৰুটৰ লগত জড়িত ছোৱালী নিজৰ মানে কালচাৰ ভালকে জানে আৰু তাই মিউজিকেল ইনস্ট্ৰুমেন্ট ভিনা হাৰমনিয়াম এইবোৰ বৰ ধুনিয়াকে বজাব পাৰে আৰু সেই গান ৰত্নাৰ গানটো শুনিয়ে গান গাই আছিল ৰত্নাই তেতিয়া মানে ৰংগাই তাইৰ প্ৰেমত পৰি গৈছিল তো বহুত এছে পঢ়িলো ৰিয়েলিষ্টিক ষ্টৰী পঢ়িলো এতিয়া অলমান ষ্টৰী ফালে অলমান লাভ ষ্টৰী হয় এটো এটা when Ratna sings in the narrator's house তো ৰত্নাই মানে narrator ঘৰতে দিন গান গাই আছিল Ranga is visibly attracted to her though he tries to hide his feelings এটো ৰংগাৰ অলপ তাইৰ প্ৰতি এটা ভাল লগা ভাব এটা আহি গৈছিল ঠিক আছে আৰু কিন্তু সি মানে নিজৰ ফিলিংস খিনি মানে কোৱা নাই আৰু যে ৰত্নাক ভাল লাগিছে কিনি narratorৰ আগত ৰংগাই কোৱা নাই কথা ঠিক আছে ও শুনি আছা ষ্টৰীটো ৰাইজসকল শুনি আছা ও মেম আছে ইয়াতে হেল্ল হেল্ল পাহৰি গল মোক সবে মই কান্দিম আৰু এতিয়া পাহৰি গল সবে মোক নাই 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 শুনা তোমালোকে নিজৰ মতে হ'ব দিয়া মই বহুত বেয়া পালো তোমালোকক মোক দেখুৱালে যে মেম আপোনাৰ মানে আমি আপোনাক ইম্পৰ্টেন্সে নিদো আৰু হ'ব বহুত দুখ দিলা দে বহুত বেয়া লাগিল ইমান কষ্ট কৰি টিচাৰে শিকাই আছে একো হেলু নাই দুখ হে জিন্দগী মে দুখ হে নহয় শুনা নাই ঠিকছে কথা পাতি আছে মই কমেন্টত দেখি আছো নাই কি যে টাইম আহিল পাহৰি গল মোক এই ল'ৰা ছোৱালীকেইটাই পাহৰিলে মোক ভাবিলে আৰু হ'ল আৰু মেমে আৰুনো কি আৰু বকি থাকক ভাষণ দি থাকক আমি আৰু পৰীক্ষা বেয়া হলে হওক আৰু আমি আমাৰ মাজত কথা ওলাই থাকিম কথা পাতি থাকিম কথা মেইন আমাৰ পৰীক্ষাৰ মানে কি সিলেবাসতকে আমাৰ কথা মেইন পাহৰিলা সবে পাহৰিলে খালি বৰ্ণালীৰ মনত আছে নেকি বাকি সবে পাহৰিলে মোক ওকে তো প্লিজ শুনা তেনেহলে চ্যাপ্টাৰটো খুব ইম্পৰ্টেন্ট হয় the strengthen the possibility of their marriage the narrator consults শাস্ত্ৰী তো কি হল এতিয়া তাহাতৰ বিয়াৰ কথাটো মানে আগবঢ়াব লাগে নেৰেটৰে কি গল এটা শাস্ত্ৰীয়ে যেনেকুৱা আমাৰ যে পূজাৰী বিলাক থাকে ন দেউ বিলাক আমাৰ হাত সাত চাই দিয়ে তাকেতো মানে কি কমেন্ট বিলাক তোমালোকে কিছু মানে খুব ইম্পৰ্টেন্ট কোৱেশ্চন সুধিও দিয়ে ন সেইকাৰণে আমি কমেন্ট সেকশনটো বন্ধ কৰা নাই নহলে প্ৰবলেম হৈ যাব ন কিছুমান ষ্টুডেন্টৰ ডাউট খিনি ক্লিয়াৰ কৰিব লাগিব মই হেতু কাৰণে দেই তো নেৰেটৰে শাস্ত্ৰীয় এষ্ট্ৰলজাৰ এজনক জ্যোতিষী এজনৰ ওচৰত গল এণ্ড টেক্টফুলি মানে কৌশলেৰে influences him to predict that Ranga's future bride's name is similar to Ratna ইয়াৰ মাজতে ঠিক আছে ইয়াৰ মাজতে মানে কি জানানে নেৰেটৰে এটা বুদ্ধি কৰিছে মানে হেৰিক কৈছে যে ৰংগাক কৈছে নেৰেটৰে দে ৰত্নাৰ বিয়া হৈছে নহয় তেনেকে কোতে একদম হেৰি তাৰ মনটো একদম দুখ লাগি গল ৰংগাৰ হে ভগৱান ঠিক আছে কিনো মানে কথা এটা কলে মোৰ তাইক ভাল লাগিছিল আৰু এতিয়া বিয়া হৈয়ে গল তাইৰ ইস নেৰেটৰে মানে এটা লগৰ বিলাক আমাৰ থাকে নহয় কুচুটিয়া কিছুমান অলমান মানে কামুৰ দি পেলাই অলপ ভাল পায় আৰু মিছা এনেকে কৈ দিলে দেই তাৰপিছত তেতিয়া আকৌ হি উপায় নাপায় এতিয়া ভাবিলে যে এনেকাতো হলেতো নহব ৰংগাৰো মন চন দুখ এহঁতৰ বিয়াখন পাতিব লাগিব তো হি এপ্ৰ'চড এন এষ্ট্ৰলজাৰ জনে ক'লে যে দো শাস্ত্ৰী ইনিচিয়েলি মেনশ্যন দ্য নেম Kamala, the narrator cleverly guides the conversation so the name Ratna emerges as a possibility. আৰু কি কৰিছে narrator astrologer শিকাই দিছে বলে কবি তোৰ বিয়া আৰ নামৰ ছোৱালীৰ লগতে হ'ব later it is revealed that Ratna is not married আৰু যেটো ইটো narrator মিছাকে ৰংগাক মানে অলমান কই নহয় যে অলমান মজা অশান্তি দিও অলমান টেনশন দিও লগৰ বিলাক তো হেবিলাকৰ কাৰণে ন আমাক ভালু পায় মাজে মাজে আমাক টেনশনও দিয়ে তাৰ পিছত কি হল তাৰ পিছত
মানে এইটো হেৰি ৰংগাই গম পালে যে ৰত্নাটো মেৰিড নহয় contrary to what Ranga had previously believed and this clears the path for their union আৰু যেতিয়া ৰংগাই গম পালে তাইটো মেৰিড নহয় তাৰমানে কি আমি বিয়া পাতিব পাৰিম gradually Ranga's hesitation disappears and he agrees to marry Ratna আৰু লাহে লাহে gradually মানে লাহে লাহে Rangar he hesitation he হিচকিচাহতটো গুছি গল আৰু হি কি কৰিলে এগ্ৰি কৰিলে যে okay I will marry Ranga because she is a very তাহাতে এনেকে happily they got happily married the story understands আৰু তাহাতৰ এটা লৰাও হৈছে সবা ends happily with Ranga and Ratna's marriage Ranga আৰু Ratnar marriage এদি এই ষ্টৰীটো শেষ হল স্ন্যাপশ্বটৰ পৰা 10 নম্বৰ আহিব 10 মাৰ্কস এটা 6 নম্বৰ দুটা 2 নম্বৰ মানে 2 2 যা 4 6 এটা তো ক'ব নোৱাৰি নহয় কোনটো চেপ্টাৰ পৰা আহে তো পঢ়না তো পড়েগা তাৰ পিছত কি হল and later they have a son named Shama তাৰ লৰাটোৰ নাম Shama symbolizing a successful and joyful family life or মানে they became very happy okay the narrative humorously reflects the customs নীতি নিয়ম এই narrative-টোৱে মানে comically jokingly কি দেখাইছে যে এটা custom নীতি নিয়ম and traditions of rural society গাঁৱলীয়া সমাজ এখনৰ tradition কি custom কি নীতি নিয়ম বিলাক দেখুৱাইছে including arranged marriages and the role of astrology আৰু arranged marriageৰ role কি গাঁৱলীয়া সমাজত আৰু astrology কি ভূমিকা পালন কৰে কাৰণ astrologer এতিয়া ধৰা গমে পাইছো আমি যে narrator শিকাই দিলে হি কৈ দিলে হয়নে নহয় তা মানে ম্যানিপুলেট কৰিব পাৰি হয়নে এস্ট্ৰোলজাৰ বিলাকে তেনেকে মানে 18 মাতে কৰিব পাৰে হেতু দেখুৱাইছে the story highlights the blend of tradition and modernity blend মানে mixture Ranga is educated and progressive yet rooted in cultural values তাতে খুব ধুনিয়াটা ট্ৰেডিশনাল আৰু মডাৰ্ন মানে মডাৰ্নিটি দেখুৱাইছে কিয় Ranga went to Bangalore for higher studies but after returning to his village he respected everyone হয়নে নহয় যেটো বাহিৰৰ পৰা আহিলে মানুহ বিলাকে অলপ egoistic এনুকা টাইপ হৈ যায় but he was deep rooted in his cultural values বুজি পাইছা তো ৰংগাই নিজৰ মানে কালচাৰ অফ ট্ৰেডিশন খুব বেছি গুৰুত্ব he was very respectful person clear story to বুজি পালা সো কি ধুনিয়া ফটো এখন দিছো মই সাউথ ইন্ডিয়ান ওয়েডিংৰ ক্লিয়াৰ বুজি পালা এবাৰ কোৱা ঠিক আছে আমি প্ৰশ্ন উত্তৰ খিনিলে এবাৰ আগবাৰ এতিয়া why did the villagers gather around Ranga's house after his return তো villager মানুহ বিলাকে কলে কি কলে the villagers gathered out of curiosity কৌতূহলেৰে and pride because Ranga had returned from Bangalore after higher studies তো গাঁৱৰ মানুহ বিলাকে ভাবিলে বাহ ৰংগাই হায়াৰ ষ্টাডি কৰি গাঁৱত ঘূৰি আহিলে নৰমালি মানুহৰ কি মেন্টালিটি গাঁৱৰ পৰা যদি লৰা ছোৱালী ওলাই যায় বাহিৰত পঢ়া শুনা কৰি তাতে সেটেল হয় তাহাতে কেতিয়াও গাঁৱত ঘূৰি নাহে but Ranga was different in this case educated youths were rare in the village and everyone wanted to see how city life and had changed him আৰু হে গাঁওখনত যেহেতু Ranga ভিলেজৰ একাউন্টেন্টৰ পুতেক আছিলে তো বাপেকৰ টকা পইচা আছিলে কাৰণে বাহিৰত পঠাব পাৰিছে আৰু গাঁওখনত এডুকেটেড লৰা ছোৱালীৰ সংখ্যা বহুত কম আছিলে হেতুটো কাৰণ এটা ৰেয়াৰ মানে খুব কম everyone wanted to see how city life had changed আৰু সকলোৱে জানিব খুজিছিলে যে সিটি লাইফটোৱে Ranga কেনে কইনো হেল্প কৰিছে বা কেনেকে চেঞ্জ কৰিছে কিবা তাৰটা চেঞ্জ আহিছিলে নেকি তো হেতুত তাহাতে খুব কৌতূহলেৰে Rangaক লগ ধৰিব আহিছিল লাগে যদি এবাৰ ফটো মাৰি লোৱা
হৈছে next why did Ranga initially refuse to marry Ranga আৰম্ভণিতে কিয় বিয়া কৰাব খোজা নাছিলে কিয় বিয়া কৰাব খোজা নাছিলে okay kiyo Ranga did not want to marry a very young girl as was customary ঠিক আছে he preferred a mature sensible wife and believed love should develop after marriage rather than before it ঠিক আছে তো তাৰ মানে মেন্টালিটি টো তেনেকুৱা আছিল ৰংগাৰ ঠিক আছে তো কি মই আৰু এবাৰ কৈছো সো Ranga did not want to marry a very young girl as was customary মানে ট্ৰেডিশনালি মানে অকল ট্ৰেডিশনাল ছোৱালী এটাই যে বিয়া কৰাম হেতু নহয় তাক তেও প্ৰিফাৰ কৰিছিল এগৰাকী মেচিউৰ আৰু সেন্সিবল ছোৱালী জুনে আনৰ দুখ কষ্ট বুজি পায় আৰু বিশ্বাস কৰিছিল যে ভাল পোৱাটো মানে লাভ শুড ডেভেলপ আফটাৰ ম্যাৰেজ ৰাদাৰ দেন বিফৰ ইট আৰু Ranga বিলিভ কৰিছিল যে প্ৰেম ভাল পোৱাটো বিয়াৰ পিছত হ'ব লাগে rather before marriage তো বিয়াৰ আগতকে বিয়াৰ পিছত হ'ব লাগে তেই কাৰণে তেও এটা মেচিউৰ ছোৱালী এজনী সেন্সিবল ছোৱালী বিচাৰিছিল ওকে কাস্টমাৰী মানে হল ট্ৰেডিশনাল কনভেনশনাল যেটো নরমাল how did the narrator influence Shastri's prediction মানে ভবিষ্যৎবাণী okay The narrator cleverly guided Shastri by suggesting possible names and hinting at Ratna. The narrator মানে কিছুমান possible মানে সম্ভাৱনীয় নাম বিলাক দিছে আৰু হিন্ট দিছে মানে ইংগিত এটা দিছে যে ৰত্নাৰ নামটো যাতে তেও কৈ দিয়ে ঠিক আছে কাৰণ আমি নরমালি কি কৰো ঠিক আছে through indirect prompting মানে এনেকা জেক দি থাকা বুলি যে কয় he ensured that astrology supported Ranga's marriage with Ratna তো narrator কৈছে যে astrologyৰ কাৰণে হে হল তোমাৰ বিয়া কিন্তু আসল কথাটো তো narrator হে জানে হয়নে নহয় narrator इसको उल्लू बनाया बड़ा मजा आया Ranga তেনেকুৱা কৰিলে ন কাৰণ এষ্ট্ৰলজাৰৰ কথাটো আমাৰ ইটো এটা বিলিভ ন জ্যোতিষী বিলাকে কলে আমি বিশ্বাস কৰো ইফালে নেৰেটৰে জ্যোতিষীক পাঠ পঢ়াই দিছে বলে আৰ নামৰ ছোৱালী দি বিয়া হ'ব বুলি কবি Ranga থত যে ও এষ্ট্ৰলজাৰে যদি কৈছে মোৰ মনেও তাইক বিচাৰে তেনেহলে আমাৰ বিয়াখন হ'ব দিম ব্ৰেক দিম নিশ্চয় অলপ ৰখা মেম ক্লাছ ৰবা মই তো তোমালোকক জনাম বাৰু ক্লাसेस বিলাক কি হ'ব ওকে মেম আপুনি অলপ আৰাম কৰক নাই মই আৰাম কৰিব নোৱাৰো তোমালোকৰ পৰীক্ষা নহয় নো ডাউট কালি আমাৰ স্পেশাল ডে হয় বাট তথাপিও তোমালোকৰ পৰীক্ষা তোমালোকক ভাল ৰিজাল্ট ইংলিশত ভাল নম্বৰ আনাৰ দায়িত্বটো মোৰ ওপৰত তো গটিকে মই তাৰ কাৰণে কষ্ট কৰিমে তোমালোকে খালি মোৰ লগত থাকা হেখলৈকে লাইফটো হা এখিনি লাগে মোক তোমালোকৰ পৰা গম পাইছানে সো মই তোমালোকৰ কাৰণে কষ্ট কৰিব ৰেডি মই আছো তোমালোকৰ লগত চিন্তা নকৰিবা ঠিক আছে চিন্তা নকৰিবা আছো মই তো এটা কি হল the narrator cleverly guided Shastri by এটুটো কলো তো কি কৰিলে মানে একদম মানে উল্টাকে মানে পাঠ পঢ়াই Shastri মানে narratorে তাহাতৰ বিয়াখন পাতি দিলে okay wait
তাৰ পিছত কি হ'ল Ranga describe the character of Ranga as presented in the story Rangar characterটো সুধিছে ঠিক আছে Ranga is portrayed as an educated yet humble young man ঠিক আছে তো Ranga মানে এটা educated আৰু humble মানে বহুত মানুহ কেনেকুৱা হয় জানা শিক্ষিত হোৱাৰ পিছত বহুত বেছি এটা অহংকাৰী ইগোইষ্টিক হৈ যায় মানে মইতো সব জানো মোৰ লগত এনেকুৱা টাইপ সো কিন্তু Ranga was completely different হি মানে যদিও হেকানে এতে কৈছে যে he was an educated yet humble young man শিক্ষিত প্লাস হাম্বল নম্ৰ মানুহ ন এই পৃথিৱীত বহুত কম আছে সো তোমালোককো মই ৰিকুৱেষ্ট কৰো প্লিজ তোমালোকেও শিক্ষিত হোৱাৰ লগতে নম্ৰ ভদ্ৰ হবা শিক্ষিত হল বুলি নিজতকে মানে তলত থকা মানুহক নিজৰ মা দেউতাক কেতিয়াও ইগনোৰ নকৰিবা ইনসাল্ট নকৰিবা এটা খুব ইম্পৰ্টেন্ট লাইন মোৰ মনত পৰিলে বিদ্যা দদাতি বিনয়ম মানে বিদ্যাই মানে জ্ঞানে শিক্ষাই নলেজে মানুহক বিনয়ী কৰে নম্ৰ কৰে সো মই মোৰ মৰমৰ ছাত্ৰ ছাত্ৰী সকল তোমালোকক এটাই কও যে সদায় বিনয়ী নম্ৰ হবা আৰু এই লাইনটো মনত ৰাখিবা কি কলো বিদ্যা দদাতি বিনয়ম এটো সংস্কৃতৰ এটা শ্লোক হয় আৰু মোৰ খুব প্ৰিয় মানুহ যিমান শিক্ষিত হয় সিমানে বেছি নম্ৰ আৰু ভদ্ৰ হয় ঠিক আছে তো মই আই হোপ মই আশা কৰো তোমালোকে মোৰ এই কথাখিনি ৰাখিবা আৰু জীৱনত সদায় ভদ্ৰ নম্ৰ হৈ থাকিবা ঠিক আছে শিক্ষিত মানে এটো নহয় যে আমি যাকে তাকে জিটি কথা কম মানুহক ডিসরেসপেক্ট কৰিম হেতু নহয় নিজতকে ডাঙৰ মানুহজন আমাতকে কম শিক্ষিত হলে আমি তে সন্মান কৰিব লাগিবই কাৰণ তে আমাতকে ডাঙৰ হয়নে আমাৰ সংস্কাৰ আমাৰ মা দেউতাই আমাক হেই শিকাইছে ৰাইট সো প্লিজ এখিনি ফলো কৰিবা although he studied in Bangalore and learned English কাৰণ গাঁৱৰ পৰা যোৱা লৰা এটাই যেতিয়া টাউনত পঢ়ি আহিলে তাকো ইংলিশ শিকিলে he remains rooted in village culture and respects elder আৰু তেও কিন্তু নিজৰ ভিলেজ কালচাৰক লৈ খুব rooted হৈ থাকিলে আৰু ডাঙৰকো খুব সন্মান কৰিছিল সো তোমালোককো মই অনুৰোধ কৰো প্লিজ তাক ৰংগাৰ ক্যাৰেক্টাৰটো তোমালোকে খুব এটা ধুনিয়া ক্যাৰেক্টাৰ হয়নে কি এক্সাম্পল সো প্লিজ তোমালোকে তেওঁৰ ক্যাৰেক্টাৰটো এটা উদাহৰণ হিচাপে ল'ব পাৰা হয়নে আৰু জীৱনত তেনেকে তোমালোকেও ভাল মানুহ হোৱা খুব হাম্বল খুব ভদ্ৰ যাতে তোমালোকক লৈ একদিন প্ৰাউড ফিল কৰিব পাৰো যে এই মানে কি কয় যে মোৰ অমুক ষ্টুডেন্টে খুব ইমান ভদ্ৰ ইমান শিক্ষা গ্ৰহণ কৰাৰ পিছতো কি যে নম্ৰ কি যে ভদ্ৰ এখিনি মই তোমালোকৰ পৰা মোক টিচাৰ হিচাপে মোক এখিনি তোমালোকে ৰিটাৰ্ণ দিবা আৰু মোক একো নালাগে পৰীক্ষাত ভাল ৰিজাল্ট কৰিবা লগতে ভাল মানুহ হবা দেই এখিনি তোমালোকক মোৰ ৰিকুৱেষ্ট এটা থাকিলে তো হি গ্ৰীটস পিপল পলাইটলি এণ্ড টাচেস देयर ফিট আৰু তে খুব ধুনিয়াকে মানুহক গ্ৰীট মানে কি সম্ভাষণ জনাই নমস্কাৰ দিয়ে সৰু হলে হাঁহি মাৰি মৰমৰে কাবাৰ মূৰত হাতখন বুলাই দিলে নিজতকে সৰু ভাইন্তি ভন্তি পালে গাঁৱৰ আৰু ডাঙৰ বিলাকৰ কি কৰে ভৰি চুই হেয়া কৰে showing good upbringing আৰু এটোৱে কি দেখুৱায় upbringing দেখুৱায় আমি যিমান ভদ্ৰ কই নহয় we are the reflection of our parents upbringing আমাৰ মানে আমাৰ ক্যাৰেক্টাৰতে মানুহে গম পাই যাব যে আমাক পেৰেন্টসে কেনেকুৱা শিক্ষা দিছে কি upbringing হৈছে আমাৰ ভাল upbringing হৈছে নে বেয়া upbringing হৈছে আমি যদি খুব হাম্বল কাকো ক্ষতি নকৰো মানুহক ৰেসপেক্ট কৰো তেতিয়া আমাক পেৰেন্টসে ক'ব বাহ মাক দেউতাকৰ মানে ইমান মানে ধুনিয়াকে মানে খুব ভাল সংস্কাৰ দিছে ৰুড হও ডাঙৰক ডিসরেসপেক্ট কৰো তেতিয়া কি আমাৰ মা দেউতাক কোৱেশ্চন কৰিব নে নকৰে কি বা শিক্ষা দিছে দেউতাক মাকে হয়নে পলাইটলি মানে নম্ৰভাৱে বৰ্ণালী ভদ্ৰভাৱে পলাইটলি মানে ভদ্ৰভাৱে ঠিক আছে তো পলাইটলি মানে কি খুব ভদ্ৰভাৱে গ্ৰীট কৰে নম্ৰভাৱে unlike traditional customs he refuses to marry a very young girl ঠিক আছে তো তাহাতৰ ট্ৰেডিশনৰ মতে তাহাতৰ কাস্টমাৰীৰ মতে এটো কেনেকুৱা যে লৰা এটাই সদায় ইয়াং মানে সৰু ছোৱালী এজনী বিয়া কৰাব লাগে কিন্তু হি কি কলে যে মোক সৰু ছোৱালী নালাগে হি প্ৰিফাৰ্স এ মেচিউৰ এণ্ড আন্ডাৰষ্টেণ্ডিং পাৰ্টনাৰ ওকে মানে এজনী কই নহয় যে জুনে খুব আন্ডাৰষ্টেণ্ডিং হয় বুজি পায় মেচিউৰ হয় প্ৰাপ্তবয়স্ক ছোৱালী এজনী লাগে this reflects his progressive mindness এটো বুজাই তেওঁৰ উন্নয়নশীল মনটো তেওঁৰ উন্নত মাইন্ডসেটটো যেতে যে বাহিৰত পঢ়ি আহিলে সঁচা অৰ্থত তেওঁ খুব এটা ধুনিয়া বস্তু শিকিলে যে জীৱনত জীৱন সংগী কৰিবলৈ জীৱন সংগীজন আমাৰ কি হ'ব লাগিব মেচিউৰ হ'ব লাগিব আৰু আন্ডাৰষ্টেণ্ডিং হ'ব লাগিব হয়নে নহয় বুজি পাব লাগিব আমাক মাইন্ডসেট মানে তেখেতৰ মানে মনৰ অৱস্থাটোৰ কথা কৈছে
However, he is shy about expressing his emotions and tries to hide his attraction towards Ratna. Kintu tothap mane Ranga bahut shy hoy, লাজকুৰীয়া স্বভাৱৰ ল'ৰা হয় তো লাজকুৰীয়া স্বভাৱৰ ল'ৰা কাৰণে সি তাৰ যিখিনি ফিলিংস ৰত্নালে সি মানে বস্তুটো সিখিনি সি দেখুৱাব পৰা নাই বেচেৰাই সি মানে শো কৰিব পৰা নাই যাৰ কাৰণে নেৰেটৰে কি কৰিছে তাৰ লগত গেম খেলিছে পুৰা নেৰেটৰে গেম খেলিছে তাৰ লগত অলপমান জকাইছে আৰু লগৰ হয়তো তাৰ পিছত তোমাৰ কি হল कहा गया overall শেষত Ranga represents a balance between modern education and traditional Indian values making him an admirable and relatable character তো ইয়াতে Ranga কি কৰিছে খুব modern education আৰু মানে এটা traditional Indian valuesৰ মাজত তেও নিজকে খুব ব্যালেন্স কৰিছে যদিও তেও বাহিৰত গৈছে গাঁৱত তেও নীতি নিয়মখিনি তেও এৰা নাই ওকে আৰু এটোৱে তেও খুব এটা মানে প্ৰিয় ব্যক্তি এডমাইৰেবল পারসন আৰু ৰিলেটেবল আমি সবকে ৰিলেট কৰিব পাৰো ন তেৰ ক্যাৰেক্টাৰটোৰ লগত ইমান ধুনিয়া ক্যাৰেক্টাৰ ন নিজেও আমাৰ তেনেকুৱা বনিব মন যায় আমি বনিব লাগে আসলতে তেনেকুৱা সব এটা বৰ ধুনিয়া ক্যাৰেক্টাৰ দেখুৱাইছে নেক্সট বুজি পাইছা নে নাই কোৱা বলিয়ে বুজি পাইছা নে তোমালোকে ও এটাইহে বুজি পাইছে कोई है कहाँ गए सब लोग कत गल मानुबिला তোমালোকৰ বেয়া ভাল লাগে ন ইচ্ছা কৰি নিদিও ন মেমক অলপমান এই নেৰেটৰে ৰাংগাক কৰাৰ দৰে অলপমান আমনি দিও ৰ না বদমাছ হৈছে কিন্তু দেই দুষ্ট অলপ একদম চুপচাপ নিস্তব্ধ একো নাই মানে ও আছা মানুহবিলাক ঠিক আছে বঢ়িয়া তো এতিয়া সো হাউ ডাজ দ্য নেৰেটৰ প্লে আ সিগনিফিকেন্ট রোল ইন অ্যারেঞ্জিং Ranga's marriage yes the narrator played an important role হয়নে DSU ভুক লাগিছে গম পাইছো হোগা খানে কা ভি জুগাড় হোগা रुको ব্রেক দিম কিন্তু এখিনি মোক হেক কৰিব দিয়া প্লিজ The narrator acts as a clever matchmaker এই যে কই নহয় মানে আমাৰ লগৰ বিলাকৰ মানে তেনুকা বা তোমালকে দাদা বাইদেউ ক্ষেত্ৰতে দেখিছা মাজত এজন ফ্ৰেন্ড থাকে নহয় ই নিউজটো তাক দিব হি তাক দিব তেনেকে matchmaker এজন থাকে নহয় throughout the story he is determined to see Ranga married and carefully plans events to bring Ranga and Ratna together narrator কি কৰিছে Ranga আৰু Ratna কেনেকে একেলগে আনিব পাৰি ঠিক আছে He invites Ratna to sing at his house so that Ranga may notice her talent and beauty. He কি কৰিছে ৰত্নাক নিজৰ ঘৰত মাতিছে আৰু গান গাব দিছে আৰু সেই সময়ত ৰংগাক লৈ গৈছে অলপমান ৰংগা অলপমান ভাল লাগক তোমালকে নিশ্চয় তেনেকুৱা লগ পাছে ও ভাই প্লিজ মোক ফ্ৰেন্ডশিপটো কৰাই দে না হয়নে তেনেকুৱা টাই বা মুকৰ লগত ফ্ৰেন্ডশিপ এটা কৰাই দে লগৰ আমাৰ তেনেকুৱা থাকে নহয় ফ্ৰেন্ড আমাৰ হয়নে নহয় Ranga shows interest the narrator consults Shastri okay to Rangai যেতিয়া interest দেখুৱালে narrator Shastri তাতে গল the astrologer and tactfully influence the narrator okay shows interest the narrator consults Shastri the astrologer and tactfully influences his prediction to favor Ratna to হিয়তে predict কৰিছে ছলছে মানে অলপমান কলে যে আর নামে দি কৈ দিব হে আপুনি শাস্ত্ৰী জি through intelligence humor and subtle manipulation খুব মিহিকে মানে এটা ইনফ্লুয়েন্স কৰিছে কথাটোৱে ৰংগাক the narrator successfully arranges their marriage making them the driving force behind the story's happy ending আৰু হি মানে এটা ষ্টৰীটোৰ হ্যাপি এন্ডিংত আনাত নেৰেটৰৰ খুব এটা ইম্পৰ্টেন্ট রোল প্লে কৰিছে ক্লিয়ার বুজি পালা
যদি বুজি পাইছা মেম বুজি পাইছো লিখা পাইছা বুজি যদি বুজি পাইছা কমেন্টত জনোৱা এবাৰ বুজি পাইছো লাভ ইমোজি সিমোজি অলপ দিয়া ও এটাইহে বুজি পাইছা দুটা তিনটা সবে দিয়া পাৰিবা পৰীক্ষাত আহিলে ন কনফিডেন্ট হয় এতিয়া এতিয়া আমি লাষ্ট চ্যাপ্টাৰটো কৰো সাপ্লিমেন্টাৰী চলো Albert Einstein at school author Patrick Pringle okay to Albert Einstein kenuka asile school janu we know him that he was a ki genius their IQ level bahut beshi high asile Albert Einstein mane khub prithibir mane ejon prokhiddha scientist hoy hene noy teo aru khub ter mane horu kaltu ter kenuka asile so ki dhuniya ter baillo kalor ekhon photo logai dia hoise hene noy The chapter presents young Albert Einstein as an intelligent but unconventional student. Unconventional means which is not common, uncommon type of student who disliked rote learning and questioned the traditional education system. Teo hodai traditional education system tuk hodai mane question korisil etu kyo hol etu keneke hol kyo hobo etu tenuka type ঠিক আছে তে ম্যাথছ ভাল পাইছিল হয় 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 তো তে রট লার্নিং মানে তো এই যে মুখস্থ করে রট লার্নিং মানে মেমোরাইজেশন করে দেখি আৰু শুনি বস্তু এটা যে আমি মনত ৰাখো হেতুক রট লার্নিং বুলি কয় রট লার্নিং হা আরটি এন্ড কোয়েশ্চন দা ট্রেডিশনাল এডুকেশন সিস্টেম আৰু তেও মানে আমাৰ যেটো নরমাল ট্রেডিশনাল এডুকেশন সিস্টেম হেতুক মানে খুব কোয়েশ্চন কৰিছিলে In class, Einstein refuses to memorize historical dates, arguing that facts can be looked up in books and that education should develop ideas rather than memory. ঠিক আছে তো এলবার্ট আইনস্টাইনে কি কৈছিলে জানানে তেও মানে এই যে মানা কৰিছিলে রিফিউজ কৰা মানে মানা কৰা এই হিষ্টৰিকেল ডেটে অমুক যুদ্ধ কোন সনত হৈছিলে সাপোজ তেনেকুৱা এইবোৰ কথা মানে তেও ভাল পোৱা নাছিল আৰু তেও কি কৈছিলে জানানে যে মানে আর্গিউ কৰিছিলে যে ফ্যাক্টস ক্যান বি লুকড আপ ইন বুকস ফ্যাক্টস বিলাক তো লিখাই থাকে বুকত আৰু এডুকেশনে মানে এডুকেশন শুড ডেভেলপ আইডিয়াস ডেভেলপ কৰিব লাগে এডুকেশনে ৰাদাৰ দেন মেমৰি মেমৰাইজ কৰাবৰ হলনি এডুকেশনে মানুহৰ মনত আইডিয়া ইনষ্টিল কৰিব লাগে হিজ অনেষ্টি শক্স হিজ হিস্ট্রি টিচাৰৰ মাথা গৰম গল হে ভগৱান এই লৰাটো কি হে হিস্ট্রি ডেট বিলাক বলে তাক নালাগে তাক আইডিয়াস লাগে বলে অকল টিচাৰ তো অলপমান অফেন্ডেড হৈ গল হয়নে নহয় yes তেও হিস্ট্রি বেয়া পাইছিলে the teachers misunderstand him টিচাৰ জনে তেও ভুল বুজিলে and consider him rebellious মানে উদণ্ড জনে ডাঙৰক ৰেসপেক্ট নকৰ কথা নহune and disrespectful okay তো তেও the teacher thought Albert Einstein as a rebellious and respectful student okay বা কিড তেতিয়া তেওঁৰ এই বস্তুখিনি মানে তেওঁৰ মানে খুব বেছিকে মানে খং উঠিলে আইনষ্টাইন ফিলস ডাঙৰ হলিখিনি আইনষ্টাইন ফিলস মিজাৰেবল এট স্কুল মানে তেওঁৰ একদম ভাল নালাগিছিলে মানে ভেৰি মানে অশান্তি আৰু মানে হেল্পলেছ টাইপ আৰু because of his rigid atmosphere because of its rigid মানে তেও স্কুলৰ হেতু বহুত rigid মানে খুব কঠোৰ মানে strict থাকে ন স্কুলত এটু টাইমত এটু সাবজেক্ট পঢ়িব লাগিব নহলে নহব তোমাক তো তোমাৰ মতে নপঢ়াই মেথছৰ ক্লাছত মেথছে পঢ়াব হয়নে তুমি যদি ক ও স্যাৰ আজি নালাগে দিয়ক মেথছ আপুনি অসমীয়া পঢ়াই দিয়ক কিয় কৰিব স্কুলত এখন ৰুটিন থাকে না হয়নে নহয় ৰুটিন এখন থাকে
তো ঠিক আছে ৰিবেলিয়াছ মানে হল মানে যেটো মানে খুব উদণ্ড প্ৰকৃতিৰ বুলি যে কয় কাৰো কথা নুশুনে নিজৰ মতে চলে উদণ্ড প্ৰকৃতি বুজি পালা বৰ্ণালী ডিসঅবিডিয়েন্ট যোনে কাকো নামানে এটো কৰা নকৰো অমুকত নাযাবা জাম কি কৰিবা হেতু ৰিবেলিয়াছ বুলি কয় ওকে কাবাৰ মাউস চাই আছে নেকি ওকে ওকে ঠিক আছে বাৰু ঠিক আছে ওকে বঢ়িয়া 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 যদি চাইছে বঢ়িয়া হেল্ল' আন্টি ঠিক আছে তাৰপিছত কি হ'ল যে হাৰ্শ ডিসিপ্লিন স্কুলত মানে খুব বেছি ডিসিপ্লিন টাইমত যাব লাগিব টাইম পাৰ হলে তোমাক স্কুলত তোমাক টিচাৰে প্ৰিন্সিপালে গেট বন্ধ কৰাই দিয়ে হয় না বহুত কথা এণ্ড এমফেচিছ অন মেমৰাইজেশ্যন স্কুলত কি হয় মেমৰাইজ কৰিব দিয়ে ন আমাক অমুক টেবলখন পঢ়িব দিয়ে কিন্তু এলবাৰ্ট আইনষ্টাইন এইবিলাকক খুব বেছি অপ'জ কৰিছিলে ৰাদাৰ দেন আণ্ডাৰষ্টেণ্ডিং স্কুলে কি কৰে এলবাৰ্ট আইনষ্টাইনৰ মতে যে স্কুলে মানে মানুহক মেমৰাইজেশ্যনে শিকায় মুখস্থ বিদ্যা শিকায় মনত ৰাখা আয়ত্ত কৰাটো শিকায় আণ্ডাৰষ্টেণ্ডিঙৰ ওপৰত কাম নকৰে বুলি এলবাৰ্ট আইনষ্টাইনে খুব বেয়া পাইছিলে হিজ লিভিং কণ্ডিশ্যনছ ইন মিউনিক আৰ অলসো আনপ্লিজেন্ট আৰু তেওঁ মিউনিকত যেতিয়া আছিলে তেওঁৰ মানে থকা কণ্ডিশ্যনটো খুব বেছি আনপ্লিজেন্ট ভাল নাছিলে হি ষ্টেজ ইন আ পুৱাৰ নেইবাৰহুড feels lonely and misses his family in Milan. মিলানত থকা তেওঁৰ যেহেতু তেওঁ মিউনিকত আছিলে অকলে তেওঁ নিজৰ মিলানত থকা ফ্যামিলিটোক তাতে মানে মিউনিকত অকলহৰীয়া অনুভৱ কৰি খুব মানে নিজৰ ফ্যামিলিটোক মিস কৰিছিল his only comfort was his friend Yuri and his deep interest in science and music especially playing the violin আৰু তেওঁৰ মানে only friend কোন আছিলে ইউৰি ঠিক আছে আৰু তেওঁৰ মানে ইন্টাৰেষ্ট ক'ত আছিল এলবাৰ্টৰ সায়েন্স মিউজিক আৰু তেওঁ ভায়োলিন বজাই ভাল পাইছিল আইনষ্টাইন ডিসাইড হি মাস্ট লিভ দ্য স্কুল এণ্ড থিংকস a plan to obtain a medical certificate stating that he is suffering from a nervous breakdown তো এতিয়া আইনষ্টাইনে ভাবি আছে এতিয়া স্কুলটো এৰিম বুলি ক'লে তো মোৰ দেউতাই নিদিব আপ কিয়া কিয়া যায় তো এতিয়া এখেতেৰ মানে আইনষ্টাইনে কি কৰিছে জানা লগৰটো যে ইউৰিৰ এজন চিনাকি ডক্টৰ আছে তেওঁ জাস্ট মানে পাছ কৰিছে তো তেহঁতে প্লেনিং কৰিছে বোলে ভাই এখন যদি মেডিকেল সাৰ্টিফিকেট ওলাও হা আৰু তাতে লিখা থাকে যে মোৰ কিবা নাৰ্ভাছ ব্ৰেকডাউন হৈছে নাৰ্ভৰ কিবা প্ৰব্লেম হৈছে তেনেকৈ সেই দেখাই দিওঁ দেউতা স্কুলত মই তেতিয়া ব্ৰেকো পা বুলি দেউতা হ'লেতো দেউতাই মোক খুদাই নেৰে তো তাহাঁতে মানে বন্ধুৰ মাজত কয় নহয় লগৰ ভাষাই সদায় মানে আমাক বচাবৰ কাৰণে বুদ্ধিবিলাক দি থাকে With Yuri's help, he meets Dr. Whale. तो यूरी बोले थे फिक्र मत करो दोस्त मेरे पास सॉल्यूशन है तुम्हारे प्रॉब्लम का I am your friend let me help you এনেকে কৈ দিলে ঠিক আছে বলে তাৰ পিছত who understand Einstein's mental stress and agrees to certify that he needs a break from school বেচাৰা এটা কয় নহয় লগৰ বিলাক আমাৰ সুখ দুখৰ সমভাগী হয়নে আমাৰ বেয়া লাগে তাৰ বেয়া লাগিব আমাৰ ভাল লাগিলে ভাল লাগিব হেকানে কয় নহয় যে friend is our second home মানে second family আমাৰ তো মানে বেচাৰা ইউৰিয়ে বুজি পালে যে ও এই বেচাৰা মোৰ লগৰ আইনষ্টাইনৰ ইমান তাৰ টেনচন হয়নে তাক মানে মই কিবা এটা মানে কৰি পেলে তাক স্কুলৰ পৰা সাৰ্টিফিকেটখন উলাই তাক বসাও ঠিক আছে Einstein plans to return to Milan and pursue his studies independently. তো Einstein plan কৰিছে যে মই মিলানত যাই পেলে এটোটো খুব ফেমাস আইনষ্টাইনৰ আইকনিক পিকচাৰ হয় এখন তোমালোকে সাগে মিম সিমতো দেখা কিছু মানে মিম সিমো বনাই নহয় আজিকালি তাৰছে হি আইনষ্টাইনে ভাবিছে কি মই মিলানত যাম আৰু মই ইন্ডিপেন্ডেন্টলি পঢ়িম মজা আছে কোনো মানে মোক যদি ডিস্টার্ব দিব নোৱাৰে মজাকে পঢ়িম নিজৰ মতে স্কুলৰ ভাই এটমস্ফিয়াৰ মোৰ ভাল নালাগে He called the particular mathematics which he loves deeply. তো তেওঁ maths ভাল পাইছিলে তো ভাবিলে কি deeply মানে study কৰি
His mathematics teacher, Mr. Coach, appreciates his talent and gives him a strong recommendation for higher studies, recognizing his extraordinary ability. আৰু তেওঁৰ মেথছৰ টিচাৰজনে মিষ্টাৰ কোচে ক'লে যে তোমাক মই হেল্প কৰিম আৰু মানে ষ্ট্ৰং ৰেকমেণ্ড কৰিলে যে তুমি হায়াৰ ষ্টাডিজ কৰা মেথছত আৰু তোমাৰ মানে খুব ভাল এক্সট্ৰাঅৰ্ডিনাৰী অসাধাৰণ যোগ্যতা প্ৰতিভা আছে তোমাৰ ওচৰত. However, before Einstein can formally leave, the head teacher calls him and asks him to leave the school immediately. যি নহওক শেষত টুইষ্টটো আহিলে কি আইনষ্টাইন স্কুল এৰাৰ আগতে হেড টিচাৰে কৈছে তাত বাবা তুমি যোৱা আৰু নালাগে দিয়া আমাৰ স্কুলত পঢ়িব. The head teacher accuses him of disturbing the class and negatively influencing other students with his independent thinking. Head teacher জনে কৈছে বোলে তুমি নিজেতো নপঢ়া আৰু বাকি ক্লাছৰ ল'ৰা ছোৱালীবিলাকক একিউজ কৰা মানে দোষী বুলি কৈছে মানে দোষী কৰাৰ দেনা বুলি থাকে একিউজ কৰি কৈছে যে তুমি ইমান নিগেটিভলি কিয় ইনফ্লুৱেঞ্চ কৰি আছা তোমাৰ ক্লাছমেটবিলাকক আৰু তুমি বাৰবাৰ ইণ্ডিপেণ্ডেণ্ট থিংকিং কি এইবোৰ স্কুলত পঢ়া আমি ট্ৰেডিশনাল ৱেত পঢ়িব লাগিব তেনেকুৱা. Einstein calmly accepts the expulsion since he had already planned to leave. আৰু তেওঁ মানে খুব ঠাণ্ডা মগজুৰে টিচাৰৰ কথাখিনি শুনিলে আৰু ভাবিলে যে হ'ব আৰু টিচাৰ হয় আৰু মইতো প্লেনিং কৰিয়ে আছোঁ হ'ব দে আৰু ছাৰৰ আৰু কথাত আৰু মই কি হেৰি কৰিম. তো তেনেকৈ মানে তেওঁ ভাবিলে. ওকে তো একচেপ্ট কৰিলে যে তেওঁৰ যিটো মানে ৰিমুভ কৰা হ'ল স্কুলৰ পৰা এক্সপেল কৰাই দিয়া তেওঁক ওলাই দিয়া হ'ল এইটো তেওঁ একচেপ্ট কৰিলে আৰু মানে কাৰণ তেওঁতো অলৰেডি প্লেন কৰিছিলে গুচি যাব. হি শ্ব'জ মেচিউৰিটি এণ্ড ডিগনিটি ইন হেণ্ডেলিং দ্য চিটুৱেশ্যন হয় কাৰণ যেতিয়া তোমাক গালি পাৰিব তুমি ভদ্ৰভাৱে নিজৰ হেড ডাউন কৰি যদি সহ্য কৰিব পাৰিছা সেইটোৰ সমান ডাঙৰ গুণ নাই আৰু কাৰণ তেওঁ ইচ্ছা কৰিলে নিজৰ টিচাৰক ক'ব পাৰিলেহেঁতেন কিন্তু তেওঁ নক'লে মনে মনে এক্সপালশ্যনটো মানে তেওঁক ৰিমুভ মানে ইজেক্ট কৰিলে স্কুলৰ পৰা এক্সপেল কৰি পঠাই দিলে. The chapter highlights the clash between যিটো যুদ্ধ clash মানে যুদ্ধ creative genius and rigid educational system that fail to nurture originality. তো এই চ্যাপ্টাৰটো কি হাইলাইট কৰিছে জানানে এই জিনিয়াস এই ক্ৰিয়েটিভ জন মানে সৃষ্টিকাৰী এই এলবাৰ্ট আইনষ্টাইনৰ মনটো আৰু এই ৰিজিড কঠোৰ এডুকেশ্যনেল সিস্টেমটো যিটোৱে অৰিজিনেলিটি মানুহৰ যিটো টেলেন্ট নিজৰ হেতুক মানে নাৰ্চাৰ কৰিবলৈ অসফল. সবে এটা বস্তুৱে পঢ়িব লাগিব হেনুকাটো নহয় সবৰে বেলেগ বেলেগ টেলেন্ট হয়নে. Ultimately, Einstein leaves the school relieved, determined to pursue his intellectual growth elsewhere. তো তেওঁ শেষত কি কৰিলে স্কুলখন এৰিলে অলপ ৰিলিভড হয় তেওঁ মানে ডিটাৰমাইন হ'ল আৰু নিজৰ ইণ্টেলেকচুৱেল বৌদ্ধিক গ্ৰোথৰ কাৰণে য'তে যাব তেওঁ মানে পাৰ্চিউ কৰিবৰ কাৰণে আগবাঢ়ি গ'ল মাৰ্কিং দ্য বিগিনিং অফ হিজ জাৰ্নি টুৱাৰ্ড গ্ৰেটনেছ মানে তেওঁৰ মহত্বৰ জাৰ্ণিৰ দিশে তেওঁ এখোজ আগুৱাই গ'ল আৰু সেইকাৰণে আজিও আমি এলবাৰ্ট আইনষ্টাইনক সদায় সোঁৱৰো আৰু তেওঁৰ দৰে জিনিয়াছ এজন সঁচাকৈ পৃথিৱীৰ এক অন্যতম সম্পদ এক্সপালশ্যন মানে হ'ল ৰিমুভেল বৰ্ণালী ৰিমুভেল মানে কেতিয়াবা আমি যে কেতিয়াবা মানে হেৰি কৰি মানে ইজেক্ট কৰি দিওঁ বেলেগ স্কুলত পঠাই দিওঁ তেনেকুৱা স্কুলৰ টিচাৰজনে কৈছিল না যে এক্সপালশ্যন মানে হ'ল কি ক'লো ৰিমুভেল বেলেগত পঠিয়াই দিয়া বেলেগ স্কুলৰ পৰা বেলেগ স্কুলৰ এতিয়া যেহেতু আমি স্কুলৰ কনটেক্সটত পাতি আছো Now let's discuss question answers. Why did Einstein dislike learning dates and historical facts? Einstein believed that memorizing dates and facts
was meaningless because such information could easily be found in books. Einstein কৈছে যে কিতাপতে পাই দেখোন হে ডেট কেটা কি আৰু মেমোৰাইজ কৰিব লাগে. He felt that true education should develop ideas, understanding, and reasoning rather than depend on the rote learning. That is memorization. Memorize কৰি learn কৰাৰ সলনি আমি নিজৰ idea, understanding, reasoning এইবিলাককে মানে এডুকেশনে ডেভেলপ কৰিব লাগে instead of rote learning. Very, very important keywords কেটা মনত ৰাখিবা. Next, why did the head teacher ask Einstein to leave the school? The head teacher felt that Einstein's presence disrupted the class. Disrupted মানে এটা ৰখাই দিয়ে ক্লাসটো মানে ক্লাসটো আইনষ্টাইনে মানে মানে মাজতে ৰখাই দিয়ে মানে তাৰ প্ৰশ্ন সুধিব উল্টা পাল্টা প্ৰশ্ন সুধি মানে একদম ক্লাসটো উল্টা পাল্টা কৰি দিয়ে. ঠিক আছে ডিস্টার্ব করে আমনি দিয়ে. He believed Einstein was rebellious, উদণ্ড, refused to learn in the traditional way. তো he মানে traditional way শিকিব নোখোজে and negatively influence other students. Therefore, ঠিক আছে তাৰপিছত কি আছিলে তোমার কি বলি কয় he felt that true educational should develop ideas, understanding, and reasoning rather than depend on the rote learning. তো rote learning ও depend হব না লাগে. তো এইটো লাষ্টৰটো কি আছিলে Einstein believed rebellious, refused to learn in the traditional way, the negativity influenced other students, therefore he ordered him to leave the school. তো ভাবিলে যে আইনষ্টাইনে নেগেটিভিটি ক্ৰিয়েট কৰাই আছে ষ্টুডেণ্টৰ মাজত. Okay. Describe Einstein's তোমার কি আছে এটা describe Einstein attitude towards school and education. School আৰু এডুকেশনৰ প্ৰতি আইনষ্টাইনৰ কি আছিল attitude হা তো কি আছিল যে আইনষ্টাইন had a critical attitude towards the rigid German education system. তেওঁ বিৰাট ভাল পোৱা নাছিল জাৰ্মানৰ এডুকেশন সিস্টেমটো. তাৰপিছত he disliked the rote learning, questioned the importance of memorizing historical dates and facts. According to him, education should encourage independent thinking and the development of ideas. So development of ideas of hoday mane support koribo lage. He respected knowledge but rejected blind obedience and mechanical learning. ঠিক আছে তো তেও কি কৰিছিলে যে মানে নলেজক ৰেসপেক্ট কৰিছিলে কিন্তু ব্লাইন্ড মানে যেটো এটা বিশ্বাস মেকানিক্যাল লার্নিংৰ প্ৰতি হেতু তেও মানে ৰিজেক্ট কৰিছিলে. His teachers misunderstood his honesty and curiosity as arrogance and indiscipline. আৰু তেও কি কৰিলে টিচাৰ বিলাকে ভাবিলে যে মানে কি কয় এলবাৰ্ট আইনষ্টাইন মানে arrogant হয় তেও মানে টিচাৰক ৰেসপেক্ট কৰিব নাজানে. তেও ভুল বুজিলে. Einstein was deeply interested in mathematics and science, which he studied with passion outside the classroom. তো তেও মানে ক্লাছৰ বাহিৰত হে ম্যাথছ যেহেতু ভাল পাইছিল তে ষ্টাডি কৰিলে. The chapter highlights how creative minds often struggle in rigid systems that fail to nurture originality. আৰু এই চ্যাপ্টাৰটোত কি বুজাইছে যে কেনেকৈ আমাৰ যেটো মানে কি বুলি কয় ৰিজিড এডুকেশনাল সিস্টেমটোৱে ক্ৰিয়েটিভ মাইন্ড এটাক নাৰ্চাৰ কৰাত মানে অসফল হয় বিফল হয়. ঠিক আছে এটো বুজি পাইছা ইম্পৰ্টেন্ট আছিল কোৱেশ্চনটোত আই হোপ তুমি লিখিব পাৰিবা. সাইড দিছো দিয়া এটো ফটো মাৰি লোৱা মই সাইড দি দিছো দিয়া. হৈছে ফটো মাৰা
একদম ইয়াৰ পিছত গ্ৰামাৰে কৰাম গ্ৰামাৰ আৰু ৰাইটিংটো মই তোমালোকক গাইড কৰি দিম ডোন্ট वरी নেক্সট ওয়ান এটো হৈ গল হাউ ডিড আইনষ্টাইন ফাইনালি সাকসিড ইন লিভিং দ্য স্কুল কেনেকৈ সাকসিড হল সফল হল যে আইনষ্টাইন ডিসাইডেড টু লিভ দ্য স্কুল because he felt suffocated মানে একদম suffocated মানে যেটো মানে একদম এটা বেয়া কন্ডিশন আৰু মানে সহ্য কৰিব পাৰা নাই in its strict and discouraging atmosphere একদম strict কঠোৰ আৰু মানে কয় নহয় যেটো মানে হেৰি হয় মানে এনকাৰেজ নকৰে ডিসকারেজ কৰে ঠিক আছে with the help of his friend Yuri he approached Dr. Weil and requested a medical certificate starting that he was suffering from a nervous breakdown কলে যে মানে রিকোয়েস্ট কৰিলে যে প্লিজ মোক এখন মানে সার্টিফিকেট লিখি দিওক যে মোৰ নার্ভাস মানে ব্রেকডাউন হৈছে the doctor understood his mental distress and issued the certificate advising him to stay away from school for some time আৰু কলে যে স্কুলৰ পৰা আপুনি অলপ দূৰত থাকক ডক্টৰে কলে meanwhile his mathematics teacher Mr. Coach gave him a strong recommendation for higher studies আৰু তেওঁৰ মেথছৰ টিচাৰ জনে কলে যে তুমি মেথছৰ কাৰণে ভালকে মানে পঢ়া তুমি ষ্টাডি কৰা before he could formally withdraw the head teacher expelled him a expel একি হয় for disturbing the class তাক expel কৰি দিলে thus Einstein left the school relieved and determined to pursue his future আৰু এনেকৈ আইনষ্টাইনে কি কৰিলে ডিটাৰমাইন্ড হল আৰু নিজৰ ফিউচাৰৰ কাৰণে তেওঁ আগবাঢ়ি গল বুজি পালানে চ্যাপ্টাৰটো ক্লিয়াৰ হৈছে নে নাই बोलिए लिटरेचर खत्म प्रोज पोएट्री गोटे है क्वेश्चन तुम्हालोके प्रोज पोएट्री मैं हेक करिलो गोटेखिनि 40 नम्बर तुम्हालोकर खटाং 40 मार्क्स फिक्स হেৰি দিও নেকি 15 দিও নেকি তেতিয়া 5 কাটাক কাটি হয় 15 পৰা কেইটা ক'ত হ'ব কোৱাচোন 15 পৰা 20 মিনিট কিমান হ'ব 35 15 পৰা 20 পিছৰ পৰা 25 35 235 सुपर क्लियर मैम ओके बाकी বিলাক ओके ঠিক আছে এতিয়া তোমালোকক এটা মই হেৰি দিও আমি এটা লাঞ্চ ব্ৰেক এটা লওঁ হা 20 মিনিটৰ ভাগৰো লাগিছে মোৰ অলপমান খাই এনাৰ্জেটিক হওঁ ঠিক আছে তাৰ পিছত আমি আহি যাম থাৰ্টি নালাগে 20 লো 30 বেছি হৈ যাব দে 30 নালাগে 30 তো এলা হৈ যাব নো 30 তো এলা হ'ব 20 মিনিটৰ লো আমি এতিয়া কিমান হল 2:15 ন তোমালোকে 2:35 ত আহা 20 মিনিটস নাই মই লিখি দিছো ৰবা ঠিক আছে 25 মিনিটৰ এটা ব্ৰেক দিছো 25 মিনিটছৰ ব্ৰেক এটা দিছো হা ধুনিয়াকে সো তোমালোকে 2:40 ত আহি যাবা লাঞ্চ অলপ কৰি লও আমি হা অলপ কিবা খাই লও ঠিক আছে লগ পাইছো 25 মিনিট পিছত
সবে আহিলানে নাই জলদি আহা আমি এতিয়া গ্ৰামাৰখিনি ডিসকাস কৰিম আহি গলো একদম আমি গ্ৰামাৰখিনি ডিসকাস কৰিম ওকে লাঞ্চ কৰিলা খানা খালা তোমালোকে ঠিক আছে বঢ়িয়া ভাত পানী খালা ন ঠিকে আছে হ'ব দিয়া একো নহয় তোমালোকে কি বুলি কয় যে ক্লাছটোত আমি স্টাৰ্ট কৰো তো তোমালোকক লাগিব ডিটাৰমিনাৰ্স লাগিব হা যেটো তোমালোকৰ সিলেবাসত আছে মইতে হেমতে তোমালোকক কৰাম তো ডিটাৰমিনাৰ্স বুলি ক'লে আচ্ছা মই খালো দে মই ভাত খালো সো এতিয়া আমি ক্লাছটো স্টাৰ্ট কৰো তো ডিটাৰমিনাৰ্স হল মানে জুনে কি কয় জানানে নাউনৰ কথা আমাক মানে কয় নাউনৰ নাম্বাৰ কি হয় তেনেকুৱা টাইপকে আমাক বুজায় ঠিক আছে তো ডিটাৰমিনাৰ্সৰ মানে আমি ইম্পৰ্টেন্ট তোমাৰ হ'ব সাম এনি খুব খুধে লিটল দা লিটল খুধে ফিউ এ ফিউ খুধে এবোৰ এক্সামত খুব খুধা দেখা যায় তো মই সেই কাৰণে আৰু তোমালোকৰ ইভেন আৰ্টিকেল যে আছে এ এন দা ইখিনি ডিটাৰমিনাৰ্সৰ আন্ডাৰতে আহে আৰ্টিকেলকো আমি ডিটাৰমিনাৰ্স বুলিয়ে কওঁ ঠিক আছে ওকে কোনোবাই ৰোজা ৰাখিছা ঠিকে আছে দিয়া ইভিনিং টু ইফতাৰ কৰিব পাৰিবা তুমি হয়নে ঠিকে আছে দিয়া ভাল কথা তো ইয়াতে সোৱা fill in the blanks with suitable determiner তো ইয়াতে কি দিছে সোৱা we have very dash information এতিয়া কথাটো হল কি তোমাৰ few আৰু a few মই তোমালোকক কও প্ৰথমতে মই ডিসকাস কৰিম ডিটাৰমিনাৰ্সৰ খুব বেছি ইম্পৰ্টেন্ট এটো few a few the few তোমালোকে ক্লাস 10 তো নিশ্চয় পাইছা few a few the few হয়নে তো few a few the few সদায় কাউন্টেবল নাউনৰ কাৰণে ইউজ হয় কাউন্টেবল নাউন ঠিক আছে কাউন্টেবল নাউনৰ কাৰণে few a few the few হ'ব ৰাইটিং আনি আছো মিৰ্জানুৰ অলপ ধৈৰ্য ধৰা গ্ৰামাৰ খিনি শিকিলো স্টেপ বাই স্টেপ যেনেকে লিটাৰেচাৰ কৰোতে মিক্স কৰা নাই মই মিক্স কৰিব বিচৰা নাই একচুয়ালি হেতু কাৰণে তোমালোকে তেতিয়া সিকোয়েন্সত মনত থাকিব তো few a few the few কি বুজায় তোমাৰ কাউন্টেবল নাউন যেনেকুৱা কি হয় খুব এক্সামত আহে he is a man of few words তেও মানে কথা নকয় তেও খুব কম কথা কয় মানে কথা নকয় প্ৰায় মানে ফিউৱে কি বুজায় অলমোস্ট নাথিং নীল এই ফিউৱে বুজায় কেইটামান I have a few friends in the city মানে সিটিখনত চহৰখনত মোৰ কেইজনমান বন্ধু আছে আৰু দা ফিউৱে বুজায় যিখিনি থকাখিনি নিৰ্দিষ্টকে বুজায় এতিয়া মই ফিউৰ বুলি যদি ফিউ বুলি কও I have a few friends মোৰ কেইজনমান বন্ধু আছে কেইজনমান আছে I have few friends হলে মোৰ বন্ধু নাই অলমোস্ট নীল আৰু এটা দা ফিউৱে কি বুজাব জানানে দা ফিউৱে বুজায় থকাখিনি নিৰ্দিষ্টকৈ বুজায় ঠিক আছে থকাখিনি নিৰ্দিষ্টকৈ এখিনি বুজি পাইছেনে খুব বেছি ইম্পৰ্টেন্ট হয় তোমালোকে জনাটো বহুত বেছি দৰকাৰ কাৰণ ফিউ এ ফিউ দা ফিউৰ পৰীক্ষাত সুধিবই আৰু তো আমি হেইমতে মানে ৰেডি হোৱাটো ভাল জনাটো ভাল ওকে
ঠিক আছে এবাৰ চোৱা the few people but the few friends I have the few friends I have are very helpful but they are very helpful সিহঁতে বহুত বেছি helpful হয় they are very helpful মানে মোৰ যিমান কেইজন বন্ধু আছে সিহঁতে বহুত মানে সহায় কৰে বুজি পালানে তাৰ মানে মোৰ অলৰেডি থকা বন্ধু কেটাৰ কথা I have বুজি পালা তাৰ মানে কি হয় যেতিয়া নিৰ্দিষ্টকে থকাখিনি মোৰ থকা বন্ধু মোৰ যেই কেইজন বন্ধু আছে তেওঁলোকে মোক বহুত বেছি সহায় কৰে ক্লিয়াৰ হল few এ বুজায় almost nothing a few বুজায় কেইটামান the few এ বুজায় থকাখিনি নিৰ্দিষ্টকে এতিয়া আহিলে little a little the little same হয় meaning little মানে হল তোমাৰ almost nil nothing negative বুজায় a little এ বুজায় তোমাৰ অলপমান বুজায় the little এ বুজায় থকাখিনি নিৰ্দিষ্টকে the little এ কি বুজায় থকাখিনি নিৰ্দিষ্টকে আৰু ই সদায় হয় uncountable nounৰ লগত uncountable noun এতিয়া uncountable আৰু countable noun কি হয় মোক কোনোবাই ক'ব পাৰিবানে কি হয় uncountable আৰু countable noun কি কি বুজি পোৱা এবাৰ মোক কৈ যোৱা কোৱাচোন মোক কমেন্টত জনোৱা মই চাই আছো চোৱা কাউন্টেবল হল যিবোৰ নাউন আমি গণিব পাৰো কেনেকুৱা বুক ফ্ৰেন্ডছ পেন এইবোৰ আমি কাউন্ট কৰিব পাৰো আৰু আনকাউন্টেবল নাউন হল যাক আমি গণিব নোৱাৰো এতিয়া কেনেকৈ হ'ব এক্সাম্পলত যদি মই দিও সাপোজ এনেকুৱা I am sorry I know little French মানে মই ফ্ৰেঞ্চ ল্যাঙ্গুৱেজটো প্ৰায় নাজানোৱে সেইকাৰণে মই ক'ব নোৱাৰিম তাৰ মানে এটো তোমাৰ কি হল লিটল মানে নাইয়ে প্ৰায় মোৰ নলেজ নাই মই ক'ব নোৱাৰো ল্যাঙ্গুৱেজটো এ লিটলৰ এটা কমন ডায়লগ আছে এ লিটল নলেজ এটা চোৱা ফ্ৰেন্ডছটো তুমি কাউন্ট এটা ফ্ৰেন্ডছ দুটা ফ্ৰেন্ডছ বুলি তো কাউন্ট কৰিব নোৱাৰা হয় নে নহয় তো তেতিয়া আমি কি কৰিম ল্যাঙ্গুৱেজক তুমি এটা ল্যাঙ্গুৱেজ এনেকে মানে ক'ব নোৱাৰে এটা আনকাউন্টেবল হৈ যাব হয় নে নহয় A little knowledge is a dangerous thing. Is a dangerous thing. Alpa bidya bhayankari. Again, a knowledge bostutu tumar hoy jabo uncountable noun un. To uncountable noun or logot ki hobo? Ami little ba a little. Etia alpa bidya mane olop tene hole a little hobo. Little mane to nai zero knowledge hoy gol heten. Zero ba almost nilor kotha koa nai nohoy. Next, the little. Suppose enuka. The little money he had. The little money. Again, money is uncountable. The little money he had. He gave it to the beggar. He gave it to the beggar. তো বেগারক দি দিলে তার তাত যিখিনি টকা আছিল হি বেগারক দি দিলে ওকে তো ভিখাৰীক তেও যিখিনি তেও টকা আছিল তো এতে গম পালে হি হ্যাড তার তাত থকা টকাখিনি হি বেগারক দি দিলে ক্লিয়ার বুজি পালা লিটিল এ লিটিল দা লিটিল ইয়েস আনকাউন্টেবল হলে এ লিটিল দা লিটিল হব আৰু তোমাৰ কাউন্টেবল হলে এ ফিউ দা ফিউ এতিয়া মই এখিনিত আহিছো এতিয়া চাবা we have dash information এতিয়া তোমালকে কোৱাচোন ফিউ হ'ব নে লিটিল ইনফৰমেশন তো কাউন্টেবল নে আনকাউন্টেবল কি হ'ব
ইনফৰমেশনৰ লগত কি হ'ব লিটল নহব we have very little information আমাৰ বহুত ইনফৰমেশন বহুত কম আছে কাউন্ট yes do you have dash question এতিয়া কোৱা some আৰু any ৰ কথা মই তোমাক খুধু some আৰু any হল তোমাৰ যেতিয়া মানে আমি পজিটিভ সেন্টেন্সত some কও যেনেকা there are some apples on the table ৰ ওপৰত বা in the basketত কেটামান apple আছে কিন্তু যদি any আৰু any হ'ব তোমাৰ নেগেটিভত আৰু ইন্টাৰগেটিভ যেনেকা I don't have any story book to read মোৰ story book নাই নেগেটিভ do you have any story book তোমাৰ story book আছে নে তাৰ মানে খুধা আৰু নেগেটিভ ইন্টাৰগেটিভ আৰু নেগেটিভত any লগা পজিটিভ হলে some এটা তুমি কৈছা do you have question some question নে any question হ'ব any question কাৰণ ইয়াতে ইন্টাৰগেটিভ any question খুধিব তোমালোকক এক্সামত খুব খুধে next do you need dash help some help to নহয় do you need any help তোমাক হেল্পৰ দৰকাৰ আছে নেকি dash of the boys was given a pen এটো হ'ব তোমাৰ every নহয় each এ এটা গ্ৰুপৰ এজনক বুজায় তো এটো হ'ব তোমাৰ each of the boys was given a pen he had dash time to spare as he was in a hurry he যেটো জলদিত আছে তাৰ সময়ৰ অভাৱ এটো a little হ'ব নে a little হ'ব নে little কোনটো হ'ব কোৱাচোন a little হ'ব নে little a little জুনে কৈছে এটো ফুল হ'ব এটো হ'ব little তাৰ হাতত তাৰ খৰচ কৰিবলৈ সময় নাই কাৰণ হি দৌৰাদৌৰিত আছে নহয় দৌৰাদৌৰিত থাকে আমি কোনে সময় নাই পাছত কবি little হ'ব he had little time to spare as he was in a hurry তাৰ মানে হি যেহেতু দৌৰাদৌৰিত আছিল তাৰ হাতত খৰচ কৰিবলৈ সময় নাই next do you have dash complaint against the authority সামনে এনি কি হ'ব do you have dash complaint against the authority কি হ'ব আনসারটো কোৱাচোন do you have dash complaint against the authority yes any do you have any complaint against the authority any এটো হ'ব তোমাৰ little এটো হ'ব তোমাৰ again any মই লিখি দিছো এবাৰ ক্লিয়াৰ হৈছে বুজি পাইছা সামিনীৰ কোশ্চেন আহিলে পাৰিবা পৰীক্ষাত এতিয়া আহিলে তোমাৰ টেন্স কাৰেকশন টেন্সৰ যদি মই তোমালোকক কও যে ইংলিশ স্পিক অল ওভাৰ দ্য ওয়ার্ল্ড এটো কি হ'ব কোৱাচোন আনসারটো কি হ'ব টেন্স কারেকশন কৰা ইংলিশ স্পিক অল ওভার দ্য ওয়ার্ল্ড বলো আনসারটো লিখা কমেন্টত আনসার লিখা yes english speaks english এ কয় হ'ব english কয় নি english is spoken english কোৱা হয় all over the world গোটেই পৃথিৱীত english কোৱা হয় if it rains we will not go answer কোৱা if is কি হ'ব if it rain we will not go কি হ'ব answer টো correct if it rains we will not go মই আমি না যাও we will not go এতিয়া শুনা এতিয়া তোমালোকে ইয়াৰ বিহাইন্ডৰ ষ্টৰীটো শুনা কেনেকৈ আমি আইডেন্টিফাই কৰিম এতিয়া চাবা যেতিয়া তোমাৰ মানে ইফেডি দুটা মানে সেন্টেন্সক কানেক্ট কৰা যাব দুটা কম্পাউন্ড সেন্টেন্সক যদি মানে তোমাৰ ধৰিলোৱা কমপ্লেক্স সেন্টেন্সক কাউন্ট মানে যিকোনো দুটা ক্লজক কানেক্ট কৰিম তেতিয়া এটা ক্লজ যদি সিম্পল ফিউচাৰ হয় আনটো সিম্পল প্ৰেজেন্ট হয় সাপোজ এনেকা
if he comes, যদি he আহে, I will go with him. যদি he আহে তেনেহলে মই তাৰ লগত যাম, বজাৰত যাম বা কবাত যাম আৰু হা, with him. গম পালানে? এইটো চোৱা, I will এইটো simple future আৰু ইয়াতে simple present. if থকা সেন্টেন্সৰ কন্ডিশনাল যদি হয়, এটা ক্লজ simple future হলে আনটো কি হ'ব, simple present. বুজি পাইছা? এইটো একে, ফুটবল is played all over the world. বাকি একে, ফুটবল is played all over the world. All over the world. ফুটবল গোটেই পৃথিৱীতে খেলা হয়. Played all over the world. Okay. বুজি পাইছা এইখিনি? Okay. Next যদি মই কওঁ এতিয়া, I know him for 5 years. ঠিক আছে, তো কোৱেশ্চন কেইটা মই তোমাক এবাৰ কৈ দিছো চাবা, এইকেইটা তোমাৰ নো মানে ভাৰ্বৰ কি হয়, তোমাৰ একচন ৱৰ্ড থাকে আৰু কিছুমান মানে ফিলিং ভাৰ্ব থাকে, যেনেকুৱা নো মই কাবাক জনাটো সেইটো মই দেখুৱাই দিব নোৱাৰো, বাট কুকিং, স্লিপিং, সিঙ্গিং, ড্ৰাইভিং, দিজ আৰ একচন ৱৰ্ডছ, এইবোৰ মানুহে কৰি থকা আমি দেখা পাওঁ। কিন্তু যেতিয়া এনেকে ফিলিং ভাৰ্ব থাকিব আৰু তাতে ফৰ আৰু সিন্স থাকিব, তেতিয়া আমি প্ৰেজেন্ট কন্টিনিউয়াছৰ হলনি প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াছৰ হলনি প্ৰেজেন্ট পাৰফেক্ট। যেনেকুৱা I have known him for 5 years. মই 5 বছৰ ধৰি তেওঁক জানো। মই 5 বছৰ ধৰি তেওঁক জানো। Five years. মই তেওঁক 5 বছৰ ধৰি জানো। Okay. এতিয়া তোমালোকৰ স্ট্ৰাকচাৰ খিনি কি আছিলে, সিম্পল প্ৰেজেন্টৰ কি আছিলে, সাবজেক্ট প্লাস V1, এটো সিম্পল প্ৰেজেন্ট, আৰু থাৰ্ড পারসন হলে সাবজেক্টৰ লগত তোমাৰ s or es লাগিব। ফৰ এক্সাম্পল, I go to school, মই স্কুললৈ যাওঁ, ইজি সেন্টেন্সত মই দিছো। বাট যেতিয়া আমি হি লগাম তাৰ লগত আমি হি গো নকওঁ, we always say he goes to school. তোমালোকৰ পারসন বিলাক যে আছে ইংলিশত, ফার্স্ট পারসন, সেকেন্ড পারসন, তাৰ কিবা ডাউট আছে নেকি? যদি ডাউট আছে সুধাচোন। পারসন বিলাক যে আছে আমাৰ, তাৰ কিবা ডাউট আছে নেকি? ফার্স্ট পারসন, সেকেন্ড পারসন, ইয়াৰে কিবা ডাউট আছে? ইএস লাগিব নাই ন? ঠিক আছে, তাৰ মানে কি হয়, থাৰ্ড পারসনৰ লগত ভাৰ্বৰ লগত এস ইএস এড কৰি দিবা এট দি এন্ড অফ দ্য ভার্ব, হা, সাফিক্স লগাই দিবা। ওকে, তাৰপিছত তোমাৰ কন্টিনিউয়াস হলে কি হ'ব, সাবজেক্ট প্লাস এম is /r plus verb ing plus verb ing verb ing. Suppose enuka, he is playing cricket now. ওকে, তো এটো কি হ'ব তোমাৰ, he is playing cricket now, এটো তোমাৰ হ'ব কন্টিনিউয়াস টেন্স, থাৰ্ড পারসন কাৰণে ইজ হৈছে। আৰু তুমি এটা কথা মনত ৰাখিবা, সিম্পল প্ৰেজেন্ট টেন্স আইডেন্টিফাই কৰাৰ এটা উপায়, সেন্টেন্সত যেতিয়া ইউজুৱেলি আৰু সিম্পল প্ৰেজেন্ট টেন্স কেতিয়া হ'ব, যেতিয়া সেন্টেন্স এটা কি হয়,
অভ্যাসগত কাম হেবিচুৱেল একশন সাপোজ এনেকুৱা মাই ফাদাৰ ৰিডছ নিউজপেপাৰ ডেইলি I go to school regularly আৰু যদি তোমাৰ ইউনিভাৰ্সাল ট্ৰুথ হয় যেনেকুৱা ইউনিভাৰ্সাল ট্ৰুথ বুলি ক'লে the earth is round the sun rises in the east এইবোৰ হলে কি হ'ব তোমাৰ simple present tense মনত ৰাখিবা দেই বহুত ইম্পৰ্টেন্ট হয় তো ইয়াতে habitual হলি usually regularly এইবোৰ সেন্টেন্স থাকিলে তোমালকে গম পাবা সেন্টেন্সটো simple present হয় once a month once a month once a year often he often comes here he প্ৰায় ইয়ালৈ আহে ঠিক আছে তো তেনেকুৱা ক্ষেত্ৰত তোমাৰ কি হ'ব আমাৰ প্ৰেজেন্ট তোমাৰ সিম্পল প্ৰেজেন্ট হ'ব টোপনি লাগিছে চকুত পানী মাৰি লোৱা কাৰণ টোপনি লাগিলেতো আমি পঢ়িবই লাগিব হয়নে পঢ়িব লাগিব নহয় জানো পৰীক্ষাইতো আৰু টোপনি বুজি নাপায় তুমিতো এনেকে এক্সামক ক'ব নোৱাৰা যে হেৰি মোৰ টোপনি ধৰিছে দিয়ক পেপাৰখন নকৰো উপায়তো নাই পঢ়িবই লাগিব ন হয়নে নহয় তো উপায় নাই পঢ়িম আমি দেই তাৰপিছত এতিয়া আমি কন্টিনিউয়াস টেন্স হলে নাও right now at this moment at this time বা currently currently এইবোৰ হলে তোমাৰ হ'ব প্ৰেজেন্ট কন্টিনিউয়াস কি বুজায় যে বস্তু এটা এইমাত্ৰ মানে হৈ আছে ঠিক আছে বস্তু এটা এতিয়া ঘটি আছে যেনেকুৱা আই এম টিচিং ইউ হয়নে আই এম টিচিং ইউ তাৰপিছত হি ইজ সিঙ্গিং আ সং হি গান গাই আছে তো তেনেকুৱা ক্ষেত্ৰত আমি কি প্ৰেজেন্ট কন্টিনিউয়াস বুলি কওঁ এতিয়া আহিলে প্ৰেজেন্ট পাৰফেক্টৰ স্ট্ৰাকচাৰটো কি সাবজেক্ট প্লাস have / has plus V3 subject plus have has plus V3 তাৰমানে third form of the verb suppose এনেকুৱা তাৰমানে কি বুজায় প্ৰেজেন্ট পাৰফেক্টে বুজায় এটা কাম অলপ আগত শেষ হোৱা বুজায় আধা ঘন্টা বা তাতকৈ কম আগত তাতকে বেছি হৈ গলে তোমাৰ প্ৰেজেন্ট সিম্পল পাস্ট হৈ যাব প্ৰেজেন্ট পাৰফেক্ট হয় suppose এনেকুৱা he has gone to school he has gone to school just now he এইমাত্ৰ স্কুললৈ গ'ল just now yet থাকিলে এটো প্ৰেজেন্ট পারফেক্ট হয় he এইমাত্ৰ স্কুললৈ গ'ল gone to go third form হয় go went gone বুজি পাইছা বুজি তাৰ পিছত এবাৰ আহিল কাৰণ টেন্সৰ স্ট্ৰাকচাৰ কেটা জানা বৰ দৰকাৰ টেন্সৰ স্ট্ৰাকচাৰ কেটা জনা বৰ দৰকাৰ আৰু এটা তোমালোকক কথা মই এড কৰো প্ৰেজেন্ট পাৰফেক্ট বুলি কওতে sorry present continuousত কিন্তু এই ফিলিং ভার্ব বিলাক যেনেকুৱা suppose I love my country
হেতু আমি I am loving my country বুলি নকও কাৰণ love to এটা ফিলিং ভার্ব হয় এটো অ্যাকশন ওয়ার্ড নহয় তাৰ লগত আমি am is or was were লগাব নোৱাৰো তাৰ লগত am is or was were লগাব আমি নোৱাৰো ঠিক আছে বুজি পাইছা ফিলিং ভার্বৰ লগত am is or মানে কন্টিনিউয়াস ফর্মত লিখিব আমি নোৱাৰো I hate you I am hating you বুলি নকও বুজি পাইছা তাৰমানে তো প্ৰেজেন্ট টেন্সত আহে আমি সিম্পল প্ৰেজেন্টত লিখিম ইনস্টেড অফ প্ৰেজেন্ট কন্টিনিউয়াস ওকে তো আমি ফিলিং ভার্ব হলে তাৰ লগত কন্টিনিউয়াস ফর্ম নলগাও বুজি পাইছা তাৰ পিছত মই আৰু এটা কথা তোমালোকক এড কৰো কি বুলি কয় যে ইয়াতে মই এড কৰিছো এবাৰ আহো আমি প্ৰেজেন্ট কন্টিনিউয়াস টেন্স প্ৰেজেন্ট মই শর্টত লিখিছো কন্টিনিউয়াস tense present perfect continuous continuous এটা প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস কি জানানে এটু হব অতীতত কিবা এটা কাম স্টার্ট হৈ বৰ্তমানলৈ চলি থকা বুজায় ঠিক আছে অতীতত কিবা এটা কাম স্টার্ট হৈ যদি বৰ্তমানলৈকে হে কামটো চলি থকা বুজায় হেতু কয় প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস স্ট্রাকচার ইজ সাবজেক্ট plus have plus has plus been plus v3 sorry verb ing not v3 verb ing okay for example she has been sleeping for 2 hours তাই 2 ঘন্টা ধৰি শুই আছে তাই 2 ঘন্টা ধৰি শুই আছে তো এটো মানে তাইৰ শুৱা কামটো 2 ঘন্টা আগত স্টার্ট হৈছিল and it is still continuing বুজি পাইছা প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস বুজি পাইছা গ্রামার লাগে গ্রামার থাকার পাছত মানুহিতা নাই এবাৰ এবোৰ প্রিভিয়াস ইয়ারত আহা কোয়েশ্চন হয় মই জিবুর লইছো জুনে নাচাই তার নম্বর গল খতম টাটা বাই বাই ঠিক আছে তো এতিয়া আমি গম পাল এতিয়া কথাটো হল কোনবিলাক মানে আমি জানিব লাগিব যে কোনবিলাক টেন্সৰ লগত মানে তুমি প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্স টু চিনি পাবা সিন্স আৰু ফৰ সেন্টেন্সত থাকিলে সিন্স ফৰ থাকিলে তুমি প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস বুলি কবা এটা সিন্স কাৰ লগত হ'ব সিন্স হ'ব তোমাৰ পয়েন্ট অফ টাইমৰ লগত পয়েন্ট অফ টাইম মানে কেনুকা জানানে পার্টিকুলার টাইম যেনুকা মানডে since Monday 5 p.m. January name of a particular month 2000 name of a particular year কেনেকুৱা ক্ষেত্ৰত আমি পয়েন্ট অফ টাইমৰ লগত সিন্স লগাম এতিয়া for আহিব for is used
with a মানে for a duration of time duration of time duration of time যেনেকুৱা for 2 years for 2 days for 2 months for 2 years এনেকুৱা ক্ষেত্ৰত হলে তোমাৰ কি হ'ব ডিউৰেচন উইক ইয়াৰ্ছৰ পিছত মই যদি উইক সপ্তাহ she has she has been suffering from fever for 2 weeks 2 সপ্তাহ ধৰি তাই জ্বৰত ভুগি আছে বুজি পাইছা দিয়েছো নাৰেশনটো বুজাই আৰু সিম্পল পাস্ট হলে হ'ব আমাৰ তোমাৰ সাবজেক্ট প্লাস v2 মানে he went to school yesterday he yesterday স্কুললৈ গৈছিলে he went to school yesterday ঠিক আছে তো আমি মানে সাবজেক্ট প্লাস v2 কন্টিনিউয়াস হলে কি was were লাগিব subject plus was were plus verb ing suppose enuka they were playing football hete football kheli asil তাৰপিছত এইবাৰ past perfect হ'ব subject plus had plus v3 খুব past perfectৰ এটোৱে খুধে বেছিকে যে the এনেকে হুদিব দুটা অ্যাকশন একেলগে হ'ব the patient had died before the doctor came ঠিক আছে তো কি হল পাষ্টত যদি দুটা ঘটনা একেলগে হয় ইয়াতে সো the patient had died before the doctor came তো প্ৰথমতে হোৱাটোৰ লগত তোমাৰ past perfect হয় ইয়াতে কোন the patient had died before the doctor came doctor অহাৰ আগত ৰোগীজন মৰিল হেকাৰণে তো past perfect এটো প্ৰথমতে first action এটো first action প্ৰথমতে হৈছে আৰু এটো second action ৰোগী পিছতহে মৰিছে second action so with if two actions happened in the past for the first action we use past perfect and for the second action we use simple past এনেকে তোমাক কমপ্লেক্স সেন্টেন্সত দি দিব simple past বুজি পাইছা past perfect ৰ কন্ডিশন তো বুজি পাইছা
অ কি খবৰ মামাৰ ঘৰ মামী খুৰাৰ ঘৰ হত বুজি পাইছানে কি হ'ব কিয় ইমান কথা পাতি থাকা তোমালোকে কোৱাচোন হা কিয় ইমান কথা পাতা বাপৰে কথা পাতি মানে পাগল কৰি দিব এই মানুহ কিহঁতে বেলেগ কথা পাতে ন ইমান মানে কথা শেষে নহয় ন একদম স্কুলতো চাগে একদম চেপৰ এনেকে কৰি থকা টিচাৰে একদম এনেকে ব্লেকবোৰ্ডৰ ফালে চোৱাৰ লগে লগে একদম কথা ষ্টাৰ্ট ন গোটেই কথা কি এইকেইটা বাপৰে চেলিউট ইমান কথা ক'ব পাৰা বাহ মানে অলপ হেৰি নকৰিলে হ'ল আৰু নাচালে হ'ল আৰু মই ক্লাছ হৈ থাকিব আৰু পৰীক্ষা আহিব পৰীক্ষা যে আমাৰ বাতে নেহি ৰুকনি চাহিয়ে হয়নে কথা ঠিক একদম ফুল একদম কি হ'ব মই এটা কথা কওঁ পৰীক্ষাটো যোৱাৰ পিছততো তোমালোকে চিনাকিটো হলাই আজিকালি ইনষ্টাগ্ৰাম ফেচবুকৰ যুগ পৰীক্ষাৰ পিছত কথা পাতা হয়নে এনেকে টাইম ৱেষ্ট কৰি কিবা লাভ আছে হা কিবা লাভ আছে তোমালোকে কোৱাচোন ইমান কথা পাতি থাকে ইমান কথা ইহঁতৰ গোটেইকেইটা এটা কথা কি ওলাইছে একদম ঠিকছে কথা কতে ইহঁতে বিয়নি মেল বহিছে একদম গোটেইকেইটা বিয়নি একেবাৰে হয়নে ন ইমান কথা পাতেনে বাপৰে মানি গৈছো ভাই বিয়া খাব আহিলে তেনেকে আপোনাৰ ক'ত ঘৰ মোৰ টোপনি লাগি আছে ৰ'ব মই কমু হা ইমান বৰিং হলে কেনেকে হ'ব মানুহ বাপৰে মানব লাগিব চলি কিতাক ঠিকে আছে ওকে মন দিয়া পৰীক্ষাত আহিব নহয় এইকেইটা তো আৰু প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াসটো পৰীক্ষাত হিমান নুহুধে নেক্সট আহিলে তোমাৰ সিম্পল ফিউচাৰ subject plus V1 subject plus shall will plus V1 he will go to Delhi tomorrow he Delhi লৈ অহাকালি Delhi লৈ যাব tomorrow থাকিলে next week থাকিলে আমি future continuous future indefinite or simple future লগাম হ'ব বুজি পালা তাৰপিছত আহিল সিম্পল ফিউচাৰ কন্টিনিউয়াসত সাবজেক্ট এস বুলি লিখিলো দিয়া সাবজেক্ট প্লাস shall will plus be plus verb ing suppose enuka I will be doing homework at this time tomorrow অহাকালিৰ এই সময়টোত মই হোমৱৰ্ক কৰি থাকিম তাৰ পিছত যদি ফিউচাৰ পাৰফেক্ট হয় সাবজেক্ট প্লাস will shall টো লাগিবই প্লাস have plus V3 suppose enuka by next June they will have completed their studies অহা বছৰ জুনলৈকে তেওঁলোকে নিজৰ ষ্টাডি কমপ্লিট কৰিলে হেতেন আৰু ফিউচাৰ পাৰফেক্ট কন্টিনিউয়াস এক্সামত নুহুধে ইমান ওকে ক্লিয়াৰ হৈছে টেন্স খিনি ক্লিয়াৰ হৈছে
Good. এতিয়া আহিলে আমাৰ মডেলস এইটো till until to তোমাৰ হেইট হ'ব if condition যেনেকা I will wait until he comes মই হি আহি নোপোৱালৈকে ৰখিম এটা সিম্পল ফিউচাৰ মানে তোমাৰ কি বুলি কয় যে if থাকিব লাগিব কন্ডিশনালত হ'ব এইটো বৰ্ণালী until থাকিব যেনেকা I will wait until he comes বা till he comes হি নহালৈকে মই ৰখিম ওকে নেক্সট এতিয়া আহিলে তোমাৰ মডেল অক্সিলাৰি টোটাল 9টা shall should will would may might can could must ঠিক আছে তো তোমাৰ ইহতে কি বুজায় কিছুমান স্পেসিফিক বস্তু বুজায় স্পেশাল হয় ইহত যেতিয়া এটো সোৱা dash we dash love our country তো ইয়াতে মডেল ডিউটি হলে কি হ'ব we should love our country আমি আমাৰ কান্ট্ৰিখনক ভাল পাব লাগে compulsion কোনটো মডেল অক্সিলাৰি compulsion বুজায় must I must pay my loan compulsion মই লোন পে কৰিবই লাগিব I must pay my loan compulsion মানে which is মানে something which is compulsory and we cannot ignore that thing বুজি পাইছা we have to do that thing anyway মানে যি কোনো ধৰণে কৰিব লাগিব তেতিয়া এটো হ'ব compulsion এতিয়া কেনে বুজাই তোমাৰ ability মানে কি can হ'ব we can play football আমি ফুটবল খেলিব পাৰো সামৰ্থ্য I can swim I can sing okay তেনুকা কনটেক্সটত তোমাৰ কি হ'ব can হ'ব মানে এতে ability বুজাইছে ability বুজাইছে নেক্সট তোমাৰ পারমিশনৰ কাৰণে টিচাৰক কি হুদা তুমি may I come in এনেকে হুদানে may I come in ma'am এটো পারমিশনৰ কাৰণে আমি কি হুদু may I come in ma'am বা may I come in sir তো তোমালোকক এনেকে ব্ৰেকেটত দি দিব moral duty compulsion ability permission ইয়াতে তেনেকে আছে compulsion ইয়াতে কি হ'ব এই লাষ্টৰ দুটা কৰি দিয়াছোন কি হ'ব লাষ্টৰ আনসাৰ দুটা কৰি দিয়াছোন লাষ্টৰ দুটাৰ উত্তৰ দুটা কোৱা চলো ওকে ফার্স্ট হ'ব মাস্ট কারেক্ট কথা পাতপৰি বাকি কেইটা অলপ ৰিপ্লাই দিয়া ৰুনু আৰু ৰাজদীপেহে দিলে অপ্ৰ এডিটছেও দিলে বাকি বিলাকেও দিয়া উত্তৰ দিলেহে পাৰিবা ভেরি গুড বঢ়িয়া তো ইয়াতে কম্পালশন বুলি যেহেতু কৈছে আমি কি লিখিম মাস্ট he must pay his dues before he can be allowed to sit at the examination তো examination বহিব কাৰণে পৰীক্ষাৰ ফিসটো দিবই লাগিব next moral duty he should listen to what his parents say he should listen to what his parents say তাৰ মাক দেউতাকে যি কয় হি শুনিব লাগে তোমালকে সদায় মনত ৰাখিবা মডেল ভাৰ্বৰ লগত সদায় মডেলছৰ লগত সদায় ভাৰ্ব v1 হয় সেই কাৰণে he should listen কোনোবাই যদি listens লিখা listened লিখা কাটি দিব we can played নহয় মানে মডেল ভাৰ্ব কিটাৰ লগত সদায় ভাৰ্বৰ ফাৰ্স্ট ফৰ্ম হ'ব এখিনি ক্লিয়াৰ বুজি পাইছা এখিনি মডেলছৰ লগত সদায় ভাৰ্বৰ ফাৰ্স্ট ফৰ্ম মনত থাকিব থাকিবনে মনত
ঠিকে আছে এইবাৰ এৰৰ কাৰেকশন তোমালোকৰ বহুত আহে পৰীক্ষাত এৰৰ কাৰেকশন কেটা কৰাচোন ফাৰ্স্টটো কি হ'ব মাই মাদাৰ নেভাৰ লিসেন্স হোৱাট আই সে মাই মাদাৰ নেভাৰ লিসেন্স হোৱাট আই সে কি হ'ব কাৰেক্ট ফৰ্ম কোৱাচোন এটো হ'ব মাই মাদাৰ নেভাৰ লিসেন্স টু লিসেন টু তো সবা লিসেন্স তোমাৰ কি হ'ব জানানে এটো ন লিসেন্সে হ'ব মোৰ মাই শুন মানে কেতিয়াও নুহুনে টু প্ৰেপজিশন টু নাই ইয়াতে সেই কাৰণে এটো টু টু লগাব লাগিব লিসেন টু মি বুলি কয় ন লিসেন মি বুলি নক লিসেন্স টু মাই মাদাৰ নেভাৰ লিসেন্স টু হোৱাট আই সে মোৰ মাই মই কি কও কেতিয়াও নুহুনে লিসেন্সে হ'ব কিন্তু টু টু লগাব লাগিব ইয়াতে কাৰণ মাই মাদাৰ টু থাৰ্ড পাৰসন হ'ব না তাৰ লগত তুমি আৰু লিসেন লগালে তো ভুল হৈ যাব ভাৰ্বৰ লগত কাৰেক্ট নেক্সট টু টু লাগিব টু কাৰেক্ট ইট ইজ ৰেইনিং সিন্স মৰ্নিং টেন সিকালো নহয় কৰাচোন কত ভুল আছে কৰাচোন এই গুটেকিটা কৰাচোন তোমালোকে has been কি বঢ়িয়া কাৰণ এইটো সোৱা এইটো হ'ব তোমাৰ প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস সিন্স আছে তো গটিকে সিন্স থাকিলে এটো প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস স্ট্ৰাকচাৰ এটো তো কন্টিনিউয়াস হয় তো এটো হ'ব ইট হ্যাজ বিন ৰেইনিং ভেৰি গুড জুনে জুনে কাৰেক্ট কৈছা বঢ়িয়া ইট হ্যাজ বিন ৰেইনিং ইট হ্যাজ বিন ৰেইনিং কাৰেক্ট বঢ়িয়া বাকিখিনি আৰু गमटू पाइसे गुवाहाटी इज वन ऑफ द ओल्डेस्ट सिटी इन द कंट्री क्या होगा इसका उत्तर उत्तर दीजिए उत्तर दीजिए কি ভুল আছে সেন্টেন্সটোত এটাহে উত্তৰ দিলে বাকি কেটাই দিয়াছোন মই 1 মিনিট তোমালোকক সময় দিছো চিন্তা কৰা সোচো সোচো ওকে ৰাজদীপে দিলে আৰু বাকি বিলাক সোৱা তেনেকে বিশেষ একদম বহুত এৰৰ থকা নিদিয়ে সেন্টেন্সত এটা এৰৰ থকা দিব এটো সব গুৱাহাটী ইজ ওয়ান অফ দা ওল্ডেষ্ট সিটি টু সিটিজ হ'ব মানে কান্ট্ৰিৰ আমাৰ গোটেই ৰাষ্ট্ৰখনতো বহুত সিটি আছে সেই গোটেই সিটি বিলাকৰ এখন মানে নুকা ওয়ান অফ মাই ফ্ৰেণ্ডছ ইজ এ ক্ৰিকেটাৰ মোৰ বন্ধু বিলাকৰ এজনে ক্ৰিকেটাৰ হয় মানে ক্ৰিকেট খেলে বা ওয়ান অফ মাই ফ্ৰেণ্ডছ প্লেজ ফুটবল মোৰ বন্ধু কেইজনৰ এজনে ফুটবল খেলে পইণ্টটো বুজি পাইছানে তেতিয়া ওয়ান অফ দা ওল্ডেষ্ট সিটিজ হয় বহু কেখন সিটিজৰ পুৰণি সিটিজৰ এখন গুৱাহাটীও হয় দা সিটি ইজ নোন ফৰ ইটস বিউটিফুল সিনাৰিজ কি হ'ব নেক্সট সেন্টেন্স কি হ'ব কারেক্ট এটো সিনারি হ'ব সিনারিজ নহয় সিনারি সিনারিটো নিজেই তোমাৰ আনকাউন্টেবল হয় she is reading since morning কি হ'ব she is reading since morning
has been reading. Very good. কাৰণ এইটো হ'ব she has been reading. Present perfect continuous. Correct. বঢ়িয়া কাৰণ since বা for থাকিলে present perfect continuous tense হ'ব বঢ়িয়া এইবাৰ আহিলে ডায়লগ কমপ্লিশন মানে তোমালোকক নেৰেশন নিদি ডায়লগ কমপ্লিশনটো এইচএস ফাৰ্ষ্ট ইয়াৰত দিছে আৰু 12ত কিন্তু নেৰেশন লাগিব তো ইয়াতে তোমালোকে পিক কৰিব লাগিব কোনটো হয় I said to him dash are you doing what ne when are you doing ne what are you doing কোনটো হ'ব তোমালোকে দেখি আছা ন ভালকে ক্লিয়াৰলি স্ক্ৰিনখন ভিজিবল হয় ক্লিয়াৰলি হয়নে নাই ঠিক আছে দি আছে উত্তৰ বাৰু কিয় আমি when are you নহয় what তুমি কি কৰি আছা when to হল place he replied I am writing a few essays as part of my preparation as part of my preparation for the examination কি হ'ব write the pick word মানে correct word to লিখা preparation correct preparation preparing নহয় preparation কাৰণ my to হ'ব তোমাৰ possessive adjective এর পিছত কি থাকিব noun থাকিব preparing to নহয় preparation correct বঢ়িয়া next I said to her dash are you how are you ne when are you how are you ne when are you preparing is wrong বৰ্ণালী preparing নহয় prepare হ'ব I am preparing হলহেতেন my preparing নহয় my preparation yes কাবাৰ খবৰ খুদিলে কয়টো how are you কি খবৰ তোমাৰ she replied I am fine it's so nice to see you dash in our village return ne back ne come in our village কি হ'ব back correct যে তুমি ঘুৰি যে উভতি আহিলা হেতু কৈছো next I said to John dash is how ne what is your business going at this moment কি হ'ব how ne what yes how হ'ব how is your business going at this moment এতিয়া তোমাৰ বিজনেস কেনেকুৱা চলি আছে John replied we meet later tonight to discuss it over dinner ৰাতিপুৱা খোৱাটোক আমি লাঞ্চ কওঁ আৰু দুপৰীয়াৰটোক কি কওঁ আমি ডিনাৰ very good next Ruhi said to Rohan don't ne haven't you finished reading the book কি হ'ব don't হ'ব নে haven't क्या होगा करेक्ट आंसर haven't correct don't জুনে দিছে এটো ফুল হ'ব কুমুদ বৰা don't কিয় নহয় মই তোমাক কৈ আছো ৰিজনটো লজিকটো বুজা চাবা মই এটা কথা কওঁ সাপোজ don't হলহেতেন কিন্তু do did doesৰ পিছতো ভাৰ্বৰ ফাৰ্স্ট ফৰ্ম হে হয় এটো don't থাৰ্ড ফৰ্ম have has had ৰ লগতহে থাৰ্ড ফৰ্ম হয় ভাৰ্বৰ তুমি ভাৰ্বটো দেখি আইডেন্টিফাই কৰিছে haven't you finished reading the book তুমি বুকখন পঢ়ি হে কৰাই নাই নে do did doesৰ পিছত সদায় ভাৰ্বৰ ফাৰ্স্ট ফৰ্ম হয় আৰু have has had ৰ পিছত ভাৰ্বৰ থাৰ্ড ফৰ্ম হয় তো ফিনিশ টু কি হয় থাৰ্ড ফৰ্ম অফ দা ভাৰ্ব v3 Rohan replied I dash finished reading the book কি হ'ব may finished নে have finished I have finished নে I may finished I have finished নে I may finished yes I have finished কাৰণ may হলে তো মডেল ভার্ব হ'ব মডেলৰ লগত তো v1 হে হয় v3 কেনেকে তো ইয়াতে কি হ'ব I have finished reading the book next she said to me তাই মোক কলে why are you late নে where are you late কি হ'ব why are you late নে where are you late yes তোমার কিয় দেরি হল I replied I am not late it's 10:30 in my watch ne by my watch
কোৱা কাৰেক্ট আমি what is the time by your watch বুলি কওঁ we never say in your watch দে তোমাৰ ঘড়ীত কেই বাজিলে কেইটা বাজিছে by very good বঢ়িয়া ইমান ধুনীয়াকে উত্তৰ দিছা চোৱাচোন গোটেইবিলাকে একেলগে আনসাৰ দি আছা পৰিৱেশটো কি সুন্দৰ মধুৰ না তো গতিকে ভাল লাগে তোমালোকক সেইকাৰণে মই কওঁ যে অলপ ফোকাস কৰা কি তোমালোকে বেছিভাগে কাৰেক্ট আনসাৰ দি আছা কি ধুনীয়া উত্তৰ দি আছা বঢ়িয়া অলপ পানী খালো ৰবা তোমালোকেও পানী চানি খাই থাকিবা লাহে লাহে গৰম পৰিলে নহয় হোলি আহিলে মানে তো গৰমে ডিঙি চিঙি শুকাই যায় আচ্ছা হোলিৰ প্ল্যান কেনেকুৱা তোমালোকৰ পৰীক্ষা পৰিব নেকি এবাৰ হোলিত ইন নহয় বাই ওয়াচ হ'ব দে বাই ওয়াচ সদায় মনত ৰাখিবা প্ৰেপজিশনৰ হয় এটো হয় দিয়া এতিয়া একেদিন আৰু পঢ়াই সময় ন ক'ত আৰু ঠিকে পৰীক্ষাখিনি কমপ্লিট কৰি লোৱাচোন আচ্ছা তোমালোকৰ হোলিৰ কোন স্কুলৰ হয় তুমি প্ৰ এডিটছ তোমাৰ নামটো কি কোৱাচোন আৰু কোন স্কুলৰ তুমি এইটোতো তোমাৰ মানে বেলেগ হেই কৰি লৈছা নেকি ন তোমাৰ অৰিজিন নামটো জনাবা যদি পাৰা ইফ ইউ ৱান্ট ওকে ৰাজদীপ তুমি বৰপেটাৰ নেকি হয় মোৰটো অৰিজিন ঘৰ বৰপেটাতে হয় কেতিয়াবা যাব ইচ্ছা আছে গলে নিশ্চয় লগ পাম দেই নিশ্চয় বৰপেটাত গলে নিজৰে ঠাই নিশ্চয় লগ পাম তোমালোকে সায়েন্স স্ট্रीम লাগে সোৱা ধৈৰ্য ধৰাচোন আহি আছে সাৰপ্ৰাইজ रुको जरा सब्र करो ঠিক আছে সারপ্রাইজ আহি আছে ওয়েট কৰাচোন লেটস সি ইংলিশত ফোকাস কৰা পৰীক্ষাটো ভাল কৰা ওকে গ্ৰেট ঠিক আছে বহুতে জায়গা ঠিক আছে মঙ্গলদৈ মই দেখা নাই বাৰু নিশ্চয় যাম বৰ্ণালী শিওর যাব ট্রাই কৰিম দেই যেতিয়া সময় পাও কাৰণ মানে কব আমি যদি কও ন আমাৰ অসম গোটেই অসমখন ইমান ধুনীয়া আমাৰ অসমতে কিমান জায়গা আছে তেজপুৰ হয়নে মঙ্গলদৈ নগাঁও গোটেইখিনি আমাৰ চাবলগীয়া জায়গা নিশ্চয় ঘূৰি শেষে কৰিব নোৱাৰিম সঁচা কথা যাবই লাগিব যাব লাগিব নিশ্চয় যাম নাই মই শিৱসাগৰ যোৱা নাই মই বহুত জায়গা ঘুৰিব আছে জানানে মই সোশ্যাল মিডিয়াত জনাম যদি কেতিয়াবা যাও ঠিক আছে একদম মই বহুত শিৱসাগৰতো যাব ইচ্ছা বহুত মানে তাৰে তলাতল ঘৰ ৰংঘৰ ধেৰ চাব আছে নিশ্চয় তোমালোক সকলোকে লগ পাম ৰিজাল্টটো ভাল কৰা তেতিয়াহে লগ পাম হয়নে নহয় ঠিক আছে সারপ্রাইজ আহি থাকিব তোমালোকে এনেকে খালি পঢ়া শুনা কৰা এতিয়া আমি নেক্সট পেজত যাও ৰবা তো এতিয়া ইম্পৰ্টেন্ট সেন্টেন্স ট্ৰান্সফৰমেশন ভেরি ইম্পৰ্টেন্ট একদম জুনে যত কৈ আছা মই সকলো কমেন্ট চাই আছো মই নিশ্চয় যাম এতিয়া ফোকাস কৰা কোৱেশ্চনত ওকে তো এতিয়া কোৱাচোন সেন্টেন্স ট্ৰান্সফৰমেশন শি ইজ দ্য মোস্ট ইন্টেলিজেন্ট গার্ল ইন দ্য ক্লাস এটো কি হ'ব কম্পাৰেটিভ কৰিলে কোৱাচোন কম্পাৰেটিভত কৰাচোন এই সেন্টেন্সটো কোনে পাৰে চাও কাৰ বনে আনসাৰটো চাও পিডিএফ টো ক্লাছৰ পিছত পাই যাবা ৰাহুল দে ক্লাছটো শেষ হওক
ক্লাছৰ পিছত দি আছো ৰাহুল শেষ হৈ লওক ক্লাছটো এটো পজিটিভ হ'ব তোমাক কম্পাৰেটিভ তুমি কি লিখব লাগিব জানা she is more intelligent than any other girl in the class she is more intelligent than any other girl in the class আর যদি তুমি পজিটিভত লিখা no other girl in the class is and as intelligent as her তেনেকে হ'ব yes she is more intelligent than any other girl in the class এটো কম্পারেটিভত হ'ব correct বঢ়িয়া বঢ়িয়া great বঢ়িয়া কিন্তু যেতিয়া তুমি no other to লগাবা যেতিয়া পজিটিভ বনাবা no other girl in the class is as intelligent as her তাইৰ দৰে ইন্টেলিজেন্ট ছোৱালী ক্লাছত নাই বুজি পালা বুজি পাইছা এইখিনি नेक्स्ट क्या है he knows what my name is इसको सिंपल कैसे बनाएंगे केनेके करिम he knows what my name is एटु की हबो he knows my name very good sunil kiara great okay so mata kotha ko sentence or type keta swa sentence or type hol simple compound aru complex ebur tumar detail of second year ot lagibo ha complex to simple of tumar eta independent clause thake independent clause clause যদি মই কও তোমালোকক কেনেকে হ'ব এটো he is happy এটো এটা ডাইরেক্ট সেন্টেন্সৰ মিনিং টু পাইছো কিন্তু এটা কম্পাউন্ড যদি মই দিও ইয়াতে দুটা ইন্ডিপেন্ডেন্ট ক্লজ he is happy but he is poor he মানে he happy কিন্তু he দুখিয়া বুজি পালা ইয়াতে দুটা ইন্ডিপেন্ডেন্ট ক্লজ এটো he is happy এটা আৰু he is poor দুটা ইন্ডিপেন্ডেন্ট ক্লজৰ কম্বিনেশন টুক তোমাৰ কি কব কম্পাউন্ড সেন্টেন্স কমপ্লেক্স টু হ'ব I was sleeping when he came তো কমপ্লেক্সত কি হল এটা ইন্ডিপেন্ডেন্ট ক্লজ in আৰু এটা ডিপেন্ডেন্ট বা সাবঅর্ডিনেট ক্লজ when he came or যদি মই এই সেন্টেন্সটো I was sleeping to গুছাই দিও when he came or কিবা মিনিং থাকিব নেকি একো মিনিং নাই হয় না নহয় তো কমপ্লেক্স সেন্টেন্সত কি হয় এটা সাবঅর্ডিনেট বা ডিপেন্ডেন্ট ক্লজ আৰু এটা ইন্ডিপেন্ডেন্ট ক্লজ তো I was sleeping when he came কিন্তু মই যদি এই when he came to কাটি দিও এই I was sleeping ইটো তো এটা কমপ্লিট মিনিং যত সাবজেক্ট এটা থাকিব ভার্ব এটা থাকিব আৰু অবজেক্ট এটা থাকিব আৰু and but এবলা হলে তোমাৰ কম্পাউন্ড হ'ব আৰু before when while এবলা থাকিলে কমপ্লেক্স এটা সোয়া এটা he knows what my name is to কিবা he knows my name he মোৰ নামটো জানে আৰু যদি তুমি ইয়াক কমপ্লেক্স বনাই দে he know what my name is to কি ইনডিপেন্ডেন্ট ক্লজ মই যদি খুদু অকল what my name is কাবাৰ এটা পার্ট হৈ আছে he knows এটো এটা কমপ্লিট হি জানে কমপ্লিট সেন্স a complex sentence doesn't make a complete sense এটো মনত ৰাখিবা মই যদি কও what my name is does it make any sense no we have to use he knows to complete the meaning point to বুজি পাইছা clear
বুজি পাইছা এই কনসেপ্টটো সিম্পল কম্পাউন্ড আৰু কমপ্লেক্সৰ পাৰিবা পৰীক্ষাত আহিলে নেক্সট এটো কৰাচোন ষ্টিফেন হকিং ইজ দ্য মোস্ট ফেমাস সায়েন্টিস্ট অফ দিস জেনারেশন প্লিজ লিখো প্লিজ কৰি দিয়া এটো কি হ'ব কোৱাচোন No, write the full sentence. অকল famous লিখিলে নহব Stephen Hawking is more famous than any other scientist of this generation. Very good, Rajdeep. Bohia. Correct. Study with MRC. Okay. Tomorrow correct হৈছে নে চাও Yes. Saba. এতিয়া মই এটা কথা কওঁ ডিগ্ৰিজ এডজেক্টিভে ডিগ্ৰিজ অফ কম্পেৰিজন হতে এডজেক্টিভ বিলাকৰ পৰা বুজে নৰমালি কেনেকুৱা কম্পেৰিটিভ ডিগ্ৰী কেনেকে চিনি পাম আমি তাতে কম্পেৰিটিভ ডিগ্ৰীত IER লাগে তেনেকুৱা লাভলি লাভলিয়াৰ লাভলিয়েষ্ট হ্যাপি হ্যাপিয়াৰ হ্যাপিয়েষ্ট কোল্ড কোল্ডাৰ কোল্ডেষ্ট হয়নে ER লগালে কম্পেৰিটিভ EST লগালে তোমাৰ সুপাৰলেটিভ ডিগ্ৰী Positive, comparative, আৰু superlative. এতিয়া মোক এটা কথা কোৱা আচ্ছা এডজেক্টিভৰ কাম কি কোৱাচোন এডজেক্টিভে কি কৰে এডজেক্টিভৰ ফাংশন কি এডজেক্টিভে কি কৰে জানানে হতে নাউনক মডিফাই কৰে নাউনৰ বিষয়ে কয় সাপোজ এনেকুৱা She is a beautiful girl. তাইজনী ধুনিয়া ছোৱালী Okay. He is a brave man. তেওঁ এজন সাহসী ব্যক্তি তো এবিলাকে মানে নাউনৰ কোৱালিটি বুজোৱা কামটো হল এডজেক্টিভৰ বুজি পালা তো এই এডজেক্টিভক লৈ আমি কম্পেৰিজন কৰিব পাৰো পজিটিভ এডজেক্টিভে কাৰো লগত কম্পেয়াৰ নকৰে ই হদাই সাপোজ এনেকুৱা মই যদি কও easy যদি কো wise জ্ঞানী he is a wise man তেওঁ এজন জ্ঞানী ব্যক্তি ই কাৰো লগত পজিটিভ ডিগ্ৰীয়ে কাৰো লগত তুলনা নকৰে ওকে আৰু কম্পাৰেটিভ ডিগ্ৰী দুজনৰ লগত তুলনা কৰে সাপোজ এনেকুৱা এটো হ'ব wiser he is wiser than his brother he tar ককায়েকতকৈ জ্ঞানী ইয়াতে সুপাৰলেটিভ কম্পাৰেটিভ ডিগ্ৰীত ER লাগিব আৰু লগতে than লাগিব than আৰু ER লাগে than আৰু ER ঠিক আছে নেক্সট সুপাৰলেটিভ ডিগ্ৰীত লাগিব IEST wisest EST or IEST wisest আটাইতকৈ জ্ঞানী he is the wisest person বা wisest man in his family he tar পৰিয়ালৰ আটাইতকৈ জ্ঞানী ব্যক্তি হি তাৰ পৰিয়ালৰ আটাইতকৈ এটো EST লাগিছে আৰু ডা লাগিব সদায় মনত ৰাখিবা মানে কি কম্পাৰেটিভ ডিগ্ৰীটোৰ পিছতে এডজেক্টিভৰ পিছতে দেন লাগিব আৰু সুপাৰলেটিভ ডিগ্ৰীত সদায় এডজেক্টিভৰ পাছত আগত ডা লাগিব বুজি পালা ওকে তো এতিয়া আনসার খিনিলে আহো যে কি হবো স্টিফেন হকিং is more famous than any other scientist of this generation Stephen Hawking is more famous
than, sorry, oh yes, than any other scientist of this generation, right? Scientist of this generation. এতিয়া যদি এটুক মই পজিটিভ বনাও কি লিখিম জানানে? No other scientist is as famous as Stephen Hawking of this generation. এই জেনারেশনৰ সায়েন্টিস্ট বিলাক কাৰো ষ্টিফেন হকিঙৰ দৰে স্মাৰ্ট মানে ফেমাস সায়েন্টিস্ট নাই। আহিছে মেম হোৱাটছএপত ঠিকে আছে আৰু এবাৰ ক্লিক কৰাচোন তুমি ময়ো জাস্ট এই মাত্ৰ ক্লিক কৰি চালো আহি যাব আৰু এবাৰ ক্লিক কৰা আৰু এবাৰ কৰা কেতিয়াবা দিস সাইট ক্যান বি ৰিচড বুলি আহি আছে এবাৰ আহিছিলে মোৰ প্লিজ আৰু এবাৰ ট্ৰাই কৰাচোন তুমি আৰু এবাৰ ট্ৰাই কৰো বাপৰে বাপ এনে দীঘল বাপৰে 10 বাৰ মান লিখলা নেকি তুমি আৰু এবাৰ ক্লিক কৰা তোমাৰ নামটো নাজানো মই কিবা ঠিক আছে তো এটো কি হ'ব তুমি এটা বস্তু মনত ৰাখিবা কম্পাৰেটিভ ডিগ্ৰীত হলে এনি আদাৰ লগাবা আৰু পজিটিভ ডিগ্ৰীত নিব দিলে নো আদাৰ ক্লিয়াৰ বুজি পাইছা এইখিনি বুজি পাইছা আৰু এবাৰ ট্ৰাই কৰাচোন তুমি প্লিজ আৰু এবাৰ কৰা লিংকটো ডেসক্ৰিপচনত পিন কৰা লিংকটোত ক্লিক কৰা ডিগ্ৰীজ অফ কম্পেৰিজনৰ কনসেপ্টটো ক্লিয়াৰ হৈছে তোমালোকৰ হৈছে ক্লিয়াৰ কত গল মানুহবিলাক হেল্ল ক্লিয়াৰ হৈছে পাৰিবা চেঞ্জ কৰিব পজিটিভত নো আদাৰ তাৰপিছত এজ লাগিব নো আদাৰ as famous as আৰু ইয়াতে হ'ব এনি আদাৰ ক্লিয়াৰ আচ্ছা আচ্ছা মোক এটা বস্তু কচোন এডজেক্টিভ গুডৰ কম্পাৰেটিভ আৰু সুপাৰলেটিভ ফৰ্ম কিটা মোক কমেন্টত লিখা কম্পাৰেটিভ আৰু সুপাৰলেটিভ গুড গুড we have already shared the link okay pinned it in the comment section please check it once আগতে কম্পাৰেটিভ লিখা ওকে আৰু বেডৰ কি হ'ব বেড bed b a d worse নহয় worse bad worse worst এই দুটা এক্সেপশনাল গুড বেটাৰ বেস্ট এই দুটা এক্সেপশনাল হয় আৰু লম্বা যিবোৰ চাৰিটা সিলেবল আছে হেবিলাকৰ এডজেক্টিভ যেনেকৈ ইন্টেলিজেন্ট হয়নে হেবিলাকৰ তোমাৰ কি হ'ব intelligent more intelligent most intelligent popular more popular most popular okay তেনেকুৱাকে মনত থাকিব পাৰিবা পৰীক্ষাত আহিলে পাৰিবা যদি পাৰা thumbs up এটা দিয়া আৰু লাভ ইমোজি
কাৰেক্ট বঢ়িয়া বঢ়িয়া পাৰিবা পাৰিবা তোমালোকে পাৰিবা মোৰ লাগি আছে পুৰা পৰীক্ষা ভাল হ'ব এবাৰ ঠিক আছে বুজি পাইছা মই যিখিনি গ্ৰামাৰ এতিয়ালৈকে বুজালো বুজি পাইছা কাৰণ চোৱা এক্সাম আহিলে হয়নে তো আমি এক্সামৰ পাৰ্সপেক্টিভৰ পৰা যিকেইটা টপিক লাগিব মই গোটেইকেইটা উঠাইছো তাতে তোমালোকে পাৰা এইবোৰ প্ৰিভিয়াছ ইয়াৰৰে কোৱেশ্চন হয় PYQ these are PYQ so don't worry কমন আহিব যদি বুজি পাইছো মেম বুলি দিয়া গম পাম মই তেতিয়া হয়তো হয় সবেই ভাল ৰিজাল্ট কৰিব লাগিব এবাৰ এটো একদম মানে আমাৰ ষ্টুডেন্টস তোমালোকৰ নামটো কি ফ্ৰীডম স্কোৱাড হয়নে তো আমাৰ ফ্ৰীডম একে জুই আমাৰ PW অসমৰ ষ্টুডেন্টস জুই হয়নে তো আৰু তোমালোকৰ নামটো দিলুৱে মই নামকৰণ হৈ গল আজি তোমালোকৰ ফ্ৰীডম স্কোৱাড ওকে মই মনত ৰাখিম তোমালোকে মনত ৰাখিবা বঢ়িয়া এতিয়া ৰিএৰেঞ্জ সেন্টেন্স কিটা মানে কি তোমালোকক কি কৰিব জানা 11ত এতিয়া হেৰি দিয়ে সেন্টেন্স বিলাক মানে ওয়ার্ড বিলাক বেলেগ কে দিব তোমালোকে সজাব লাগিব slowly and we near silently the target moved sentence to বনোৱাচোন correct way sentence to correct way বনোৱাচোন লিখি মোক দেখুৱা লিখাচোন এটো মোক কৰি দেখুৱা তোমালোকক সময় দিছো দিয়া কৰা We moved slowly and silently near the target. কি ধুনিয়া উত্তৰ লিখছে বঢ়িয়া we moved বাবা সেন্টেন্স এটা কি থাকে প্ৰথমতে সাবজেক্ট we moved verb লাগিব silently and slowly near 6 the target 7 8 পৰীক্ষাত এনেকে তোমালোকে 1 2 3 4 কৰি লব পাৰা we moved silently and slowly near the target to ওচৰলৈকে গলো next so already আহি গল talking please stop will you please stop talking will you please stop talking মই 1 2 3 4 কৰি দিছো হা সেন্টেন্স কেটা sham not know swim does to how কি হ'ব এটো sham 1 2 sham does not 3 does not know 4 how to 5 6 to swim হ'ব 7 sham doesn't know how to swim এটো 1 2 তোমালোকে পৰীক্ষাত এই মেথডটো ইউজ কৰিব পাৰা তেতিয়া এটাও লেটাৰ নৰখে তোমালোকৰ গম পাইছা পেন্সিলে দি পেপাৰখনত এনেকে লিখি লবা তাৰপিছত কাৰেক্ট আনসাৰটো লিখি দিবা কপিত next song he came I had left after the place he came after I had left the place he came after I had left the place ঠিক আছে 1 2 3 4 টেকনিকটো বুজি পালা মই যোৱাৰ পাছত হি আহিলে আগতে মই গুছি গলো next this is to see who the person came last week this is to see এটো কৰাচোন this is to see
কৰা Yes, this is the person. This is the person who came number 6 to 7 C8 9U 10 last 11 week. This is the person who came to see you last week. Correct. Boria. Next, are harmless to snakes most people. কি হব ভাবাচোন এটো কৰা are harmless to snakes most people. Yes, most snakes are harmless to people. Correct. Most snakes are harmless to people. Correct. Most snakes are harmless to people. মানে বেছিভাগ মানে স্নেক হাৰ্মলেছ নহয় কিন্তু কিছুমান তাৰ মাজৰ কিছুমানহে বহুত বেছি মানে হাৰ্মফুল হয় ঠিকে আছে তো সেন্টেন্স ৰিঅৰ্ডাৰিংৰ আইডিয়াটো পাইছা তোমালোকে প্ৰথমতে চাবা তোমালোকে বিচাৰিবা সাবজেক্টটো সেন্টেন্স এটাৰ ষ্ট্ৰাকচাৰ কি সাবজেক্ট প্লাস ভার্ব প্লাস অবজেক্ট তাৰ পিছত আৰু ফ্ৰেজ থাকিব তোমাৰ হয়নে তো এইটো সেন্টেন্সৰ ষ্ট্ৰাকচাৰ হয় বুজি পাইছা সেন্টেন্স ৰিঅৰ্ডাৰিং পাৰিবা তোমালোকে মই আশা কৰো পাৰিবা আৰু এনেকে পৰীক্ষাত 1 2 3 4 কে দি লবা তেতিয়া তোমালোকৰ ইজি হ'ব পৰীক্ষাত ইজি হ'ব তোমালোকৰ এনেকে যদি কৰা বহুতখিনি ইজি হ'ব তুমি ওয়ার্ড কেটা পঢ়ি চাবা তাৰ পিছত 1 2 3 4 কে বনাই মিলাই প্ৰথমতে সাবজেক্ট তাৰ পিছত ভার্ব তাৰ পিছত অবজেক্ট হয়নে নহয় তেনেকে আমি স্টার্ট কৰি দিম সেন্টেন্সটো এ মোস্ট স্নেক্স সাবজেক্ট হার্মফুল সরি হার্ম আর টু হ'ব তোমাৰ ভার্ব হার্মলেস টু অবজেক্ট টু মোস্ট পিপল এখিনি ফ্রেজ হল ফ্রেজ মানে কি যত একু মানে তোমাৰ গ্ৰুপ অফ ওয়ার্ডস হুইচ ডাজন্ট হ্যাভ মানে ডাজন্ট মেক কমপ্লিট সেন্স তাত কোনো সাবজেক্ট অবজেক্ট নাথাকে কিন্তু ক্লজ হলে ফ্রেজ আৰু ক্লজৰ ডিফাৰেন্সটো কি জানা ক্লজত সাবজেক্ট আৰু ভার্ব থাকে আৰু ফ্রেজত কোনো ভার্ব নাথাকে জাস্ট গ্ৰুপ অফ ওয়ার্ড যেনেকা আই ওয়েক আপ আর্লি ইন দা মর্নিং টু হল ফ্রেজ আই গো টু স্কুল ডেইলি এটো হল ক্লজ তাতে সাবজেক্ট এটা আছে গো টু কি ভার্ব আছে হয়নে নহয় পাৰিবা যদি পাৰা থাম্বস আপ দিয়া যদি পাৰা এক্সাম আউট আহিলে পাৰিবা থাম্বস আপ এটা দিয়া ৰিয়েৰেঞ্জত মার্কস ক্যারি কৰিব বহুত ভাল উঠাব কাৰণে কাৰণ ওয়ার্ড কেটা সন্মুখতে আছে ওয়ার্ড কেটা সন্মুখতে আছে গ্রেট
বুজি পাইছানে অলপমান কনফিডেন্স আহিছেনে পৰীক্ষাত পাৰিবা বুলি কনফিডেন্স আহিছেনে তোমালোকৰ যদি মোক জনোৱাচোন এবাৰ মোৰো ভাল লাগিব তেতিয়া পাৰিবানে পৰীক্ষাত আহিলে কেটামান টেন্সৰ কৰো আহা উত্তৰ কৰি যাবা সৰি ৰবা মুছুতে একদম ওপৰত হে গুচি গ'ল মই লিখি গৈছো হা তোমালোকে চাই যাবা 1 2 কৰাচোন এইকেইটা বঢ়িয়া correct the taxi is waiting ৰবা এটো বি থাকিলে উইশ মানে ইমাজিন কৰিছে এটো ওৱেৰ হ'ব কল্পনা কৰিলে I wish if I were a king মই আশা কৰো মই যদি ৰজা হলো হেতেন I wish I were a bird মই আশা কৰো মই যদি চৰাই হলো হেতেন বুজি পালা আৰু not see এটো কি হ'ব I haven't seen correct so ইয়াতে যদিও for আছে আমি I have not been seeing নহয় কাৰণ see টো তোমাৰ feeling verb হয় তো ইয়াতে হ'ব I have not seen him for a year মই এবছৰ ধৰি তেওঁক দেখা নাই নেক্সট কৰাচোন I meet him yesterday to কি হ'ব বঢ়িয়া পাৰি আছা বঢ়িয়া পাৰিবা তোমালোকৰ পৰীক্ষা ভাল হ'ব মই গ্যাৰান্টি দিছো বঢ়িয়া ম্যাথ হ'ব কিয় কাৰণ yesterday আছে নহয় yesterday থাকিলে v2 ম্যাথ বঢ়িয়া ইখিনিয়ে লাগে ডিফাৰেন্সিয়েট কৰিব পাৰিব লাগিব বুজি পাইছা ক্লিয়াৰ হৈছে গোটেইখিনি
পাৰিবা পৰীক্ষাত আহিলে বঢ়িয়া 1 মিনিট মোক সময় দিয়াচোন কেইটামান ইৰৰ কাৰেকশ্যনৰ মই দিও হা তোমালোকে কাৰেক্ট কৰিবা neither of the two girls dash guilty মানে দুজনী ছোৱালীৰ এজনীও দোষী নহয় তো ইয়াতে is are কোনটো কাৰেক্ট হ'ব is are ৰ কোনটো কাৰেক্ট হ'ব আনসাৰ দিয়া error correction etu next each of them dash honest are ne is error correction ati bur question hudhe ha next here solve koriba try kora agote error correction er bahut question ahe correct kora next তুমি আইডেন্টিফাই কৰা নাম্বাৰিং দি পেলে যাবা হা তেতিয়া মোৰ হেল্প হ'ব চাবলে next
He is one of the bright student in the class. What আছে ভুল? ভুলটো কত আছে বিচাৰা? ঠিক আছে neither of the two girls is হবনে আর কোনটোত is কেনেকে হল কৃষ্ণা কি নাম আছে কৃষ্ণকান্ত শৰ্মা এটো neither of the girls is ছোৱালী দুজনীৰ এজনীও দোষী নহয় each of them is honest সিহঁতৰ প্ৰত্যেকই honest here comes our captain here আৰু there দি হলে ভাৰ্বৰ লগত ses লাগে bread and butter খতে এটা বুলি ধৰা হয় সেইকাৰণে bread and butter is my favorite breakfast ইয়াতে yours নহয় your হ'ব your loving son yours নহয় এটো চোৱাচোন 6 নম্বৰটোত he is one of the bright student in the class কি হ'ব লাষ্টৰটো ঠিকে আছে বাকি এটো কি হ'ব he is one of the bright student in the class কোট আছে ভুলটো ওকে এটো তো ঠিক one of the brightest হয় ওকে one of the brightest মই লিখি দিলো brightest হ'ব এটো বাকিটো কত ভুল আছে he is one of the brightest কত আছে ভুলটো ঠিক আছে brightest হ'ব মোৰ লিখোতে ভুল আছে brightest হ'ব বাকি কত ভুল আছে ইয়াতে he is one of the brightest student in the class কত হ'ব ভুলটো कहाँ होगा চাওচোন জুনে জুনে সবা তোমালোকে ভুলটো আইডেন্টিফাই কৰিব পাৰনে কি ভুল হৈছে সবা he is the brightest student in the class that is correct but কি কৈছে he is one of the brightest মানে already classত বহুতটা brightest students আছে student হ'ব students কি কৈছিলো one of my friends one of the brightest students one of the intelligent boys or এজন brightest students or এজন না কত ইন আছে নাই নহয় he is one of the brightest students in the class ক্লাছত মানে ব্ৰাইট বহুত ষ্টুডেন্ট আছে তাৰ মাজৰ হিউ এজন এই ওয়ান ওয়ার্ডটো আছে যে হেতু কাৰণে আমি এটো প্লুৰাল হয় বহুতৰ ব্ৰাইটেষ্ট আৰু বহুত আছে তাৰ মাজৰ হি এজন বুজি পাইছা এটো খুব ইম্পৰ্টেন্ট হয় he is the brightest student in the class it is correct কিন্তু he is one of the brightest students মানে brightest students ক্লাছত আৰু আছে হি তাৰে মাজত এটা correct sentence to comment ত লিখা one of the নহয় brightest মানে আমি ব্ৰাইট ষ্টুডেন্টৰ কথা কৈছো সুকা ষ্টুডেন্টৰ কথা কৈ আছো তোমালোকে ইমান এনেকে সেন্টেন্সটো পৰীক্ষাত বদলাব গলে এক্সামিনাৰে কাটি দিব মই তোমালোকক কৈছো এৰৰ কাৰেকচনত ইমান ভুল নিদিয়ে
এটা ৱৰ্ডে দিব তাতো তোমালোকে যদি নিজে নিজে বনাই গ্ৰামাৰৰ এক্সপাৰ্ট হৈ কৰিব যোৱা কাটি দিব নম্বৰ কথা হল হেতুৱে কাটি দিব নম্বৰ কোৱেশ্চনটো লিখা হেৰি আনসাৰটো এবাৰ কমেন্টত লিখা হি ইজ ওয়ান অফ দ্য ব্ৰাইটেষ্ট ষ্টুডেন্টস ইন দ্য ক্লাছ লিখা ৰাইট ইন দ্য কমেন্ট এজনহে লিখিলে সালমাই লিখিলে বাকিবিলাক ক'ত গল সুনীল ৰাজদীপ অনামিকা আছিলে চাই ঠিক আছে এবাৰ লিখি লোৱা সেন্টেন্সটো তেতিয়া মনত থাকিব ওয়ান লাগিলে তাৰ পিছৰটো প্লুৰেল সেন্টেন্সৰ লাষ্টত ফুল ষ্টপ দিবা পাংচুৱেশ্যন নিদিলে সেন্টেন্স ৰং পাংচুৱেশ্যন নিদিলে সেন্টেন্স ৰং কত হি ইজ দা তুমি কোৱেশ্চনটো পঢ়া নাই ভালকে হি ইজ ওয়ান অফ দা নে কি হি ইজ দা কি আছে কোৱেশ্চনটো পঢ়াচোন কি লিখিছো বৰ্ডত পঢ়া কি লিখা আছে পঢ়া কোৱেশ্চন বিলাক নিজে এনেকে বনাব নাযাবা কৃষ্ণ তুমি ভালকে চোৱা কোৱেশ্চনটো পঢ়ি মই কি লিখিছো চোৱা এবাৰ সকলোৱে বুজি পাইছানে মোৰ এই পইণ্টটো মই কি ক'ব খুজিছো যদি পাইছা বুজি পাইছো বুলি দিয়া কমেন্টত হি ইজ ওয়ান অফ দা থাকিব নৰ্মেলি হি ইজ দ্য ব্ৰাইটেষ্ট ষ্টুডেন্ট ইন দ্য ক্লাছ দ্যাট ইজ কাৰেক্ট বাট যেতিয়া কোৱেশ্চনত থাকিব হি ইজ ওয়ান অফ দা ইন্টেলিজেন্ট তাৰ পিছত তোমাৰ লগাই দিবা ইন ওয়ান অফ দা মোস্ট ইন্টেলিজেন্ট বয়জ ওয়ান লগালে তাৰ পিছৰ নাউনটো প্লুৰেল হৈ যায় ভুল নকৰিবা পৰীক্ষাত তোমালোকৰ এই ভুলটো 1 নম্বৰ কাটি দিব 1 মাৰ্ক ডিডাক্ট 1 নম্বৰ কে থাকে নহয় ইয়াতে 1 নম্বৰ কাটি দিব তোমাৰ তো বস্তুবিলাক একদম বাৰিকিছে কৰিব পাৰিব লাগিব একদম ক্লিয়াৰ তেহে নম্বৰ পাবা কুমুদ বৰা হি ইজ ওয়ান অফ দ্য ব্ৰাইটেষ্ট ষ্টুডেন্টস এটো প্লুৰেল হ'ব প্লুৰেল বহু বচন ঠিক আছে এখিনি আছিল তোমালোকৰ গ্ৰামাৰৰ মই গুটেখিনি তোমালোকক কৰাই দিলে এতিয়া লেটাৰ আমি ৰাইটিং সেকশনত যাম সো ৰাইটিং সেকশনত তোমালোকক এনেকে দিব ৰাইট এ স্পিচ অন দা টপিক ইউনিটি এণ্ড ডাইভাৰ্সিটি স্পিচ দিব স্পিচ মানে কি বক্তৃতা এটা প্ৰিপেয়াৰ কৰিব লাগিব ইউনিটি এণ্ড ডাইভাৰ্সিটিৰ ওপৰত তোমালোকে এনেকে স্কুলত হয় যদি সাপোজ ইউ আৰ অৰুণা অফ XYZ স্কুল write a speech on the topic unity in diversity enake porikha dile tumi start korle as a respected principal honorable teachers and my dear friends good morning today I would like to share my views on the topic unity in diversity thik ase to tumi dhuniya ke kola je moi mane topic tur upor dibo khujisu our world is a rich tapestry of culture languages and traditions each of us brings unique perspectives and experiences that contribute to our collective strength. In our country, diversity is not just a fact. So, it is our India context of diversity बहुत important है ना नहीं कारण हमार इंडिया एनुका এখন পৃথিবীর country যত বহুত ভাষা কোৱা মানুহ পাঞ্জাবী গুজৰাটী মাৰাঠী হয় না আসামিজ ইমান ভাষা কোৱা মানুহ বেলেগ বেলেগ মানুহ থাকে হয় না নহয় তাৰ পিছত it teaches in our country diversity is not just a fact it is our identity etu amar identity it teaches us tolerance সহ্য গুণ শিকায় understanding and respect for one another আমি কেনেকে আনক ৰেসপেক্ট কৰিব পাৰো এটো শিকায়
তাৰপিছত embracing our differences fosters harmony foster মানে আনে আমি যেতিয়া আমাৰ ডিফাৰেন্সেস বিলাকক মানে বেলেগ কোৱালিটি বিলাকক আমি যেতিয়া মানে একসেপ্ট কৰি লও তেতিয়া তোমাৰ কি হয় খুব বেছি ভাল হয় হয়নে আৰু হেল্পস ব্ৰেক ডাউন barriers আৰু তেতিয়া আমাৰ মিলাপ্ৰীতি বাঢ়ে allowing us to work together towards common goals আমি মিলাপ্ৰীতিৰে common goal লৈ থাকিব পাৰো in unity we find strength unity আমি একতাত আমি শক্তি পাও together we can promote inclusivity and create a society where we all are part of one human family আৰু যত আমি মানে এটা পৰিয়ালৰে সদস্য হৈ যাও এটা পৰিয়ালৰে সদস্য হৈ যাও ঠিক আছে আমি ইকুৱেলি সকলোৱে থাকিব পাৰো we can celebrate our uniqueness while remembering that we can build connections remembering that we all are part of one human family আমি সবে মানে কি হয় এটা পার্ট ইয়াৰ পৰা মই কৈ দিছো we can promote inclusivity and create আমি মানে একটা যে একলগ হৈ সমাবেশত মানে এটা হৈ থাকিব পাৰো and create a society where everyone feels valued and heard সকলো যাতে ভ্যালু ফিল মানে ভ্যালুড আৰু সবকে যাতে সবৰে কথা শুনা হয় we can celebrate our uniqueness while remembering that we all are part of one human family আমি সকলোৱে এটা পৰিয়াল হয় whether through festivals art or simply sharing stories we can build connections that transcend our differences তো আমাৰ differences বিলাক মানে কি হয় যদিও আমাৰ ডিফাৰেন্সেস আছে তেনেহলে কিন্তু সেইবোৰ কেতিয়াও লগত আমাৰ মানে তাৰ আমাক একো বাধা আনিব নোৱাৰে ঠিক আছে ঠিক আছে তো আমাৰ সকলোৰে ওপৰত আমি হ'ব পাৰো আৰু ডাইভাৰ্স ইউনিটি এন্ড ডাইভাৰ্সিটি এটো এটা বহুত ইম্পৰ্টেন্ট হেতু কাৰণে পইণ্ট ৰিমেম্বাৰ আৱাৰ ডাইভাৰ্সিটি ইজ আৱাৰ গ্ৰেটেষ্ট এছেট থ্যাংক ইউ এটো হল তোমাৰ স্পিচত আমি তেনেকৈ লিখিব লাগিব টলাৰেন্স মানে সহ্য গুণ টলাৰেট মানে সহ্য কৰা স্ক্ৰিনশ্বট মাৰা যদি মাৰি লোৱা সহ্য গুণ ঠিক আছে বুজি পাইছা ওকে তাৰপিছত এতিয়া মই তোমালোকক স্পিচ হলে আমি এনেকৈ লিখিব লাগিব নেক্সট তোমালোকৰ আহিলে এটো তোমাৰ আৰ্টিকেলো সোধে তাৰপিছত আৰ্টিকেলত আমি কি আৰ্টিকেল বিলাক তোমাৰ নিউজ পেপাৰত আহে হয়নে মেগাজিনত আহে তো ৰেপিড আৰবানাইজেশ্যন এণ্ড শ্ৰিংকিং পাৰ্কছ এণ্ড গ্ৰীণ spaces meant for young children to play in ঠিক আছে this is leading to children staying indoors and getting addicted to gadgets and social media write an article exploring the paucity of playgrounds in metro cities যে metro city বিলাকত কিয় মান তোমাৰ প্লেগ্ৰাউণ্ডৰ দৰকাৰ হয় metro city বিলাকত কিয় প্লেগ্ৰাউণ্ড লাগে ঠিক আছে মেট্ৰো সিটি বিলাকত কিয় প্লেগ্ৰাউণ্ড লাগে পজিটিভ মানে তোমাৰ হ'ব ডিক্ৰিজ এক মিনিট হা
কমি কিয় গৈছে তো ইয়াতে তুমি আনসাৰত লিখিবা লষ্ট প্লেগ্ৰাউণ্ড অফ ভ্যানিশিং চাইল্ডহুড প্লেগ্ৰাউণ্ড নোহোৱা হ'ল মানে আমাৰ বেৰিয়াৰ্স মানে তোমাৰ সীমা বিলাক যিবোৰ সীমা আছে আমি সেইবোৰ পাৰ কৰিব লাগিব ওকে বেৰিয়াৰ মানে হল সীমা বিলাক আমি ভাঙিব লাগিব ঠিক আছে তো ইয়াতে কি কৈছে যে লষ্ট প্লেগ্ৰাউণ্ড as a vanishing মানে disappearing নোহোৱা by সংগীতা বা সাক্কে তুমি যিকোনো লিখিলা concerned citizen metro cities are rapidly losing their green cover and open spaces হয় metro city বিলাকত আমি গুৱাহাটীৰে যদি কথা কওঁ গুৱাহাটীত তোমাৰ কি হৈছে মানে গ্ৰীনাৰী নোহোৱাই হৈ গৈছে আৰু open spaceও নাই once bustling with laughter and energy and parks are আগতে যিবোৰ পাৰ্কত মানুহে ভৰ্তি হৈ আছিলে এবাৰ এতিয়াচোন সেইবোৰ আজিকালি নোহোৱাই হ'ল parks are now being replaced by towering buildings এতিয়া তাতে বিল্ডিং হৈছে and commercial complexes সেই মুকলি পথাৰ বিলাকত বৰ্তমান বিল্ডিং হৈছে বিল্ডিং হৈ পেলে তোমাৰ জায়গাবিলাক চেঞ্জ হৈ গৈছে this lack মানে অভাৱ of open spaces is pushing children indoors এইবিলাকৰ কাৰণে লৰা ছোৱালী বিলাকে বাধ্য হৈছে ঘৰত থাকিবলৈ leading to increased screen time বাঢ়িছে and addiction to gadgets and social media আৰু আমাৰ লৰা ছোৱালী বিলাক social media প্ৰতি আসক্ত হৈছে যিবোৰ সৰু সৰু 5 6 7 ত পঢ়া লৰা ছোৱালী তোমালোকেও সাগে নোটিস কৰিছা পুৰা একদম মানে বেয়া হৈ গৈছে তেওঁলোক Playgrounds play a crucial and important role in shaping a children's character, fostering friendship hoy na friendship gori uthe and igniting creativity aru creativity eta mane hei die mane eta scope die ignite kore thik ase they provide opportunities for physical activity social interaction and teamwork jetia ami ekeloge khelu titia ki hoy titia amar milapriti badhe ami teamot keneke kaam kore hetu ami janu okay আমাক আৰু মানে জ্ঞান মানে আমি যাতে মানে ক্ৰিয়েটিভ আৰু বেছি বনিব পাৰো দে প্ৰভাইড অপৰচুনিটিজ ফৰ ফিজিক্যাল এক্টিভিটি সোশ্যাল ইন্টাৰেকশন আমি খেলা ধুলাৰ মাজেৰে কি আমাৰ শৰীৰটো ভালে থাকে আমি মানুহৰ লগত কথা পাতিব শিকো টিম ওয়াৰ্ক শিকো however the decline in these spaces has contributed to rising obesity মানুহ শকত হৈছে লাগাতকে বেছি ফিজিক্যাল লেবাৰৰ অভাৱত poor mental health বেয়া হৈছে and a sedentary life cycle among children লৰা ছোৱালী বিলাকৰ লাইফ সাইকেলটো বহুত বেয়া হৈ গৈছে ঠিক আছে লৰা ছোৱালীৰ লাইফ সাইকেলটো বহুত বেয়া হৈ গৈছে ঠিক আছে sedentary meaning to তুমি লিখি থোৱা involving little exercise মানে শৰীৰ চৰ্চা নাই little exercise শৰীৰ চৰ্চা নোহোৱাই হৈ গৈছে involving little exercise সৰু লৰা ছোৱালীৰ এক্সাৰসাইজ বস্তুটো নোহোৱাই হৈ গৈছে short মানে তোমাৰ 100 words তো লিখিবই লাগিব at least next it is imperative that the government prioritizes green infrastructure etu correct je government e green infrastructure mane parks are banaise ensuring parks and playgrounds remain intact মানে তোমাৰ ধৰিলে পাৰ্ক আৰু প্লেগ্ৰাউণ্ড বিলাক যাতে মানে থাকে সদায় মানে মেইনটেইন হৈ থাকে লৰা ছোৱালী যাতে খেলিব পাৰে গভৰ্নমেন্টেও হিখিনি মানে লৈছে ইনিশিয়েটিভ মেইনটেইন হৈ থাকে যাতে
কাৰণ তুমি যদি পাৰ্ক বনাইছে তুমি যদি মানে ভাঙি বেয়া কৰি আছা তেতিয়াতো বেয়া ন সতে মানে আমি প্ৰপাৰ ইউজ কৰো পাব্লিক এই বস্তু বুলিবলে মানে আমি ধাক্কা মাৰি কিবা এটা বস্তু মানে ফ্লাৱাৰ পট বিলাক ভাঙি দিলো হেতু বে strict policies must be implemented to preserve these vital spaces এতিয়া পাৰ্ক বিলাকটো বহুতে যাই লেতেৰা কৰে এইবোৰো কিন্তু কৰিব নালাগে বেয়া কথা a balance between the urban growth and environmental well-being is necessary to safeguard the health and happiness of future generation ঠিক আছে তো আমি যদি আমাৰ future generationক হেল্প কৰিব খোজো তেনে হলে আমি মানে এইবিলাক বস্তুক সেফগার্ড দিব লাগিব আৰ্টিকেল আহিলে এনেকে লিখিবা এতিয়া আহিলে তোমালোকৰ ৰিপোৰ্ট ৰাইটিংত কি your school recently conducted an inter-school heritage quiz contest as the student reporter write a report of the event in about 100 to 120 words to be published in your school magazine your Amit Archana mention date time and venue to report amar ki henibu dibo lage to yate know your heritage to in a bid to make students aware of their heritage to koise je student bilakok teulukor heritage or bikhoye jonaboloi hole জনাবৰ কাৰণে ঠিক আছে কালচাৰ হিষ্ট্ৰী অফ দ্য নেশ্যন সেন্ট মাৰ্ক স্কুল বা যিকোনো XYZ স্কুল দি দিলা আৰু নিজৰ স্কুলৰ অৰিজিন নামটো নিদিবা hosted an exciting inter-school quiz competition called Know Your Heritage on Friday 14th March the contest focused on topics related to history mythology culture monuments and handicraft so a great participation of students from various schools in the city to tumi yate 14th jodi hoise tumi agote hobo লাগিব no date to eneke di dibo para yate eneke date to di dibo para je Guwahati চাবা তাৰপিছত তুমি গুৱাহাটী তাৰপিছত এটো দিলা 16th Feb দিলা সাপোজ মানে ফেব্ৰুৱাৰী 16ত হৈছে তুমি লিখিলা আৰু ফেব্ৰুৱাৰী দি পালে তুমি স্টাৰ্ট কৰি দিলা এতিয়া তোমালোকে স্ট্ৰাকচাৰটো কি লিখিবা ৰিপৰ্টৰ প্ৰথমতে টাইটেলটো দিলা টাইটেল দিলা তাৰপিছত কোন দিনা লিখিলা কাৰণ ৰিপৰ্টটো কেনেকুৱা আগতে হৈ গৈছে আগতে হৈ গৈছে কিন্তু এতিয়া তুমি মানে বস্তুটো লিখি আছা কাৰণ 14 ফেব্ৰুৱাৰীত অলৰেডি হৈ গল তুমি এতিয়া মানে ফ্ৰাইডে সাপোজ হৈ গল মাৰ্চত হৈছে সাপোজ 16 ফেব্ৰুৱাৰীত তুমি মানে হৈ গল তুমি 14 মাৰ্চ ৰবা 14 ফেব্ৰুৱাৰীত হৈ গল ন ৰবা ডেটটো মই হলাই দিছো তুমি তেনে হলে 16th মাৰ্চ দিলা বা 18th মাৰ্চ কৰি দিলা 18th March 18th March কাৰণ অলৰেডি হৈ গল তাৰ পিছত তুমি কৈছা তাৰ মানে আমি আৰ্টিকেল ৰিপৰ্টত কি মনত ৰাখিবা প্ৰথমতে টাইটেল তাৰ পিছত জায়গাটোৰ নাম তাৰ পিছত ডেটটো লিখি তুমি স্টাৰ্ট কৰিলা হয়নে নহয় তাৰ পিছত তোমালকে ডিটেইলছ দিলা কোড পাতিছে ঠিক আছে ভেনিউটো দিলা তাৰ পিছত তোমাৰ কি পাতা হৈছে কুইজ কন্টেন্ট মানে কম্পিটিশনটোত কি হৈছিল হেখিনি দিলা আৰু লাষ্টত এন্ডিং এটা যে মানে কেনেকে দা সাপোজ এনেকে মই ইয়াতে দিছো লাইনটো The students' enthusiasm and eagerness to participate made the event a great success. এটো সবৰে প্ৰতি কমন হ'ব যদিহে তুমি হেৰি ইউজ কৰা কি বুলি কয় যে ইভেন্ট এনুৱেল ফাংচন প্ৰাইজ ডিস্ট্ৰিবিউশন ডে হলে তুমি তেনেকে দিলা
এণ্ডিংটো তাৰমানে কি প্ৰথমতে আমি ইন্ট্ৰোটো দিম কি পাতা হৈছিলে ডিবেট কম্পিটিশন যদি ডিবেট কম্পিটিশন কুইজ কম্পিটিশন তাৰপিছত কেনেকৈ কি ডিসকাস কৰা হৈছিলে টপিক কাৰণ চোৱা ৰিপৰ্ট ৰাইটিং এবিলাকৰ ষ্ট্ৰাকচাৰটো জনা বৰ দৰকাৰ ষ্ট্ৰাকচাৰটো জানিলে যিকোনো টপিকৰ ওপৰত তোমালোকে লিখিব পাৰিবা সো কি কলো প্ৰথমতে টাইটেলটো দিলা তোমালোকৰ আইডিয়া এটা হৈ যাব সাপোজ ইন্ডিপেন্ডেন্স ডে সেলিব্ৰেশন তুমি প্ৰথমতে এনেকৈ দি দিলা স্কুলত কোন স্কুলত আৰু Independence Day to same date 15th of August তাৰপিছত কি সেলিব্ৰেট মানে কি পাৰ্ট কোনোবা গেষ্ট আহিছিলে নেকি ফ্ল্যাগ হোইস্টিং হৈছিলে হয়নে কোনোবাই পোয়েম ৰিসাইট কৰিলে সিঙ্গিং মানে সাপোজ তোমা কোৰাস সৰাস গাইছিলে হেতু তাৰপিছত এই পইণ্টটো সবতে একে the event had a great success এই লাইনটো কমন The winners were awarded exciting prizes and all the participants were appreciated for their efforts. In all, Know Your Heritage was a successful, informative event that educated the students and the audience about the rich heritage of India. বুজি পালা তোমালোকে প্ৰথমতে ইন্ট্ৰোটো তাৰপিছত কি পাতিলে তাৰপিছত এটা কনক্লুজন ক্লিয়াৰ বুজি পাইছা ৰিপৰ্ট ৰাইটিংৰ ষ্ট্ৰাকচাৰটো ফৰমেটটো বুজি পাইছা যদি পাইছা কমেন্টত এবাৰ জনোৱা মোক পাইছানে পৰীক্ষাত লিখিব পাৰিবা প্ৰথমতে টাইটেল ডেটটো আৰু সদায় মনত ৰাখিবা যে সবা তুমি ৰিপৰ্ট এটা কেতিয়া লিখো ইনসিডেন্টটো আগতে মানে ফাংশনটো আগতে হৈ যোৱাৰ পিছতহে লিখো তো অলৰেডি হৈ গৈছে 14 মাৰ্চত তুমি 18 মাৰ্চত লিখি আছা এনেকুৱা ভুলতে কেতিয়াও নকৰিবা যে হৈছে 14 মাৰ্চত তুমি 12 তাৰিখে কেনেকৈ লিখিবা আমিতো ফিউচাৰ প্ৰেডিক্ট কৰিব নোৱাৰো ন টাইটেলটো নিজৰ মতে বেসড অন দা কোৱেশ্চন যদি মনীষা ন যদি ডিবেট কম্পিটিশন হইতে ডিবেট কম্পিটিশন দিবা এটু কুইজ কম্পিটিশন আছিল সেই কাৰণে টপিকটো অলৰেডি দি দিয়ে নো ইয়োৰ হেৰিটেজ তুমি দি দিলা লিখি তেনেকে নিজৰ মতে কিন্তু এই বস্তুটো মাইন্ড কৰিবা যে যেটো ৰিপৰ্টৰ ডেট হ'ব লিখাৰ ডেটটো আগত হ'ব কিন্তু কাৰণ বস্তুটো ৰিপৰ্টটো আমি কেতিয়া লিখো অলৰেডি ইনসিডেন্ট এটা হৈ যোৱাৰ পিছত লিখো 10 তাৰিখে তোমালোকৰ স্কুলত সাপোজ এনুৱেল ফাংশন আছিল 10 মাৰ্চ সাপোজ 10 ফেব্ৰুৱাৰী তুমি হয়তো 15 ফেব্ৰুৱাৰীত বা 16 ফেব্ৰুৱাৰীত নিউজটো লিখি আছা এনেকুৱাটো হ'ব নোৱাৰে ন 16 ফেব্ৰুৱাৰীত হৈ আছে তুমি 10 ফেব্ৰুৱাৰীত লিখি আছা ইটস নট পসিবল হয় নে নহয় কাৰণ আমি পাষ্ট ইভেন্টৰ বিষয়ে লিখো ৰিপৰ্টত আৰ্টিকেলত ওকে আৰ্টিকেলত ডেটৰ কোনো দৰকাৰো নাই আৰ্টিকেলত ডেটৰ কোনো দৰকাৰ নাই ডাইৰেক্ট টপিকটো স্টাৰ্ট কৰি বাই বুলি দি পালে বাই সংগীতা বা সাকেত যিকোনো এটা লৰা হলে লৰাৰ নাম ছোৱালী হলে ছোৱালীৰ নাম নেভাৰ ৰাইট ইউৰ ৰিয়েল নেম ঠিক আছে তাৰ পিছত আৰু স্পিচত সদায় এনেকে স্টাৰ্ট কৰিবা ৰেসপেক্টেড প্ৰিন্সিপালস অনাৰেবল টিচাৰ্স এন্ড মাই ডিয়াৰ ফ্ৰেন্ডস ঠিক আছে তো তেনেকে তাৰপিছত গুড মৰ্নিং দিবা সদায় স্পিচত সদায় কাৰণ এইটো এটা বক্তৃতা হয় বক্তৃতাত আমি সকলোকে প্ৰথমতে স্টাৰ্টিং গ্ৰীট কৰো যে এনেকে অসমীয়াটো কও নহয় আমি যে নমস্কাৰ আজিৰ সভাৰ সভাপতি মহোদয় এনেকে কও ন ইংলিশতো তেনেকুৱা তো সদায় স্পিচত তোমালকে আৰু টপিকটো তোমাৰ ধৰিলো ইউনিটি ইন ডাইভাৰ্সিটি দিলা কাৰণ মেনশন কৰি দিব তাৰ পিছত তোমালকে ইন্ট্ৰোটো দি তাৰ পিছত ডেসক্ৰাইব ইওর পয়েন্টস তাৰ পিছত ইন কনক্লুজনত তুমি ধুনিয়াকে এটা পজিটিভ নোটত হেক কৰিলা হেক কৰি থ্যাংক ইউ বুলি লিখিবা স্পিচত লাষ্টত আমি থ্যাংক ইউ দিও নহয় তো ক্লিয়াৰ স্পিচৰ ষ্ট্ৰাকচাৰ ক্লিয়াৰ যিকোনো স্পিচ আহিলে পৰীক্ষাত পাৰিবানে যদি পাৰা থাম্বস আপ দিয়া যদি পাৰা থাম্বস আপ দিয়া বুজি পাইছানে নাই কোৱা পাৰিবা স্পিচ কাৰণ এইবোৰ মানে বস্তুটো ষ্ট্ৰাকচাৰটো জানিলে তুমি নিজে বনাই লিখিব পাৰিবা ঠিক আছে তো মই হিকানে ষ্ট্ৰাকচাৰটো কৈছো যে ৰেসপেক্টেড যদি তুমি স্কুলৰ ষ্টুডেন্ট বুলি দিয়ে তো তুমি ৰেসপেক্টেড প্ৰিন্সিপাল বুলিয়ে দিব লাগিব ৰেসপেক্টেড প্ৰিন্সিপাল স্যাৰ দিলা ঠিক আছে ৰেসপেক্ট এটো এড কৰিলে ৰেসপেক্টেড প্ৰিন্সিপাল স্যাৰ অনাৰেবল টিচাৰ্স স্ট্ৰাকচাৰটো জানি থবা ৰাইটিংত মেইন স্ট্ৰাকচাৰ ৰাইটিংত মেইন স্ট্ৰাকচাৰ
এইবাৰ আহিল তোমাৰ জব এপ্লিকেশন পৰীক্ষাত খুব সুধে এবাৰ আহিল জব এপ্লিকেশন তো তোমাক এই পৰীক্ষাত এই পইণ্ট কেটা দিবও পাৰে নিদিবও পাৰে হা কিন্তু তোমাক এনেকে এটলিষ্ট দিব যে ইউ আৰ Minal Mrinal, you saw the given advertisement in the newspaper and wish to apply for the position advertised in about demand. Ki advertise required for an English teacher for primary classes. Qualification ki lagibo graduate Montessori trained, strong personal communication skills, experience 3 to 5 years, computer literate. Send your biodata within 10 days to Mr. Sharma, Principal, Royal Public School. তো যেতিয়া এখন ফর্মাল অ্যাপ্লিকেশন হয় সো ফর্মাল অ্যাপ্লিকেশনত অলওয়েজ রাইট ফার্স্ট দ্য সেন্ডারস অ্যাড্রেস হু ইজ রাইটিং তার পিছত থাকিব তোমাৰ ডেট তাৰ পিছত থাকিব তোমাৰ ডেট স্ট্ৰাকচাৰটো মনত ৰাখি থবা সকলোৱে পৰীক্ষাত আহিব ৰবা হা মই ভালকে লিখি দিছো ফার্স্ট কি থাকিব ইখিনিত থাকিব তোমাৰ Sender's address. তাৰপিছত ইখিনিত থাকিব তোমাৰ ডেট ইয়াতে এক লাইন এৰি দিবা হা Sender's address আৰু ডেটৰ মাজত লিভ আ লাইন তাৰপিছত এটো হ'ব তোমাৰ ৰিসিভাৰছ এড্ৰেছ কোনে ৰিসিভ কৰিব লেটাৰখন তোমাৰ লেটাৰখন কোনে পাব তাৰপিছত তেখেতৰ ডেজিগনেশন কি হয় তেও Manager হয় নেকি কোনোবা কোম্পানীৰ বা তেও প্ৰিন্সিপাল যদি প্ৰিন্সিপাল তাৰ পিছত তোমাৰ স্কুলৰ নামটো আৰু এড্ৰেছটো তাৰ পিছত সাবজেক্ট থাকিব সাবজেক্ট ফুল ফৰ্মত তাৰ পিছত স্যালুটেশন বুলি কয় এখিনি মানে স্যাৰ ম্যাডাম স্যালুটেশন লাগিবই নহলে ভুল হ'ব হেতু কাৰণ আমি অচিনাকি মানুহ এটাক লিখি আছো অচিনাকি লিখিলেতো স্যাৰ ম্যাডাম তাৰ পিছত এখিনি তুমি স্টার্ট কৰিবা এখিনি বডি গোটেইখিনি বডি প্লিজ তোমালকে স্ট্ৰাকচাৰটো পে মানে কোন পে অ্যাটেনশন টু দা স্ট্ৰাকচাৰ মেইন স্ট্ৰাকচাৰে হয় তাৰপিছত কি দিবা ইন ৰেসপন্স টু ইয়োৰ এডভাৰটাইজমেন্ট ইন দা নেশনাল ডেইলি দা ইন্ডিয়ান দা এক্সপ্ৰেছ টাইমছ বা ইন ৰেসপন্স টু ইয়োৰ এডভাৰটাইজমেন্ট ইন দা লোকেল ডেইলি দা আসাম ট্ৰিবিউন তুমি তেনেকে দিলা ডেটেড 21 ফেব্ৰুৱাৰী তো ইয়াতে কি হৈছে এগেইন এতে 22 তাৰিখে পোৱা নিউজটো হে তুমি লিখি আছা নেক্সট এতে 21 লিখি তাতে 20 লিখিলে নহব 22 লিখিলে নহব উল্টাই নিদিবা কাৰণ আগতে তুমি এডভাৰটাইজমেন্টখন পালা 21 তাৰিখে তাৰ পিছত হে তুমি লেটাৰখন এপ্লিকেশনখন লিখিলা তোমালোকৰ সেকেন্ড ইয়াৰত আহিব এখন সন এটা দিলা ফৰ দা পোষ্ট অফ ইংলিশ টিচাৰ আই ওয়ান্ট টু অফাৰ মাই ক্যান্ডিডেটচাৰ যে বা আই ওয়ান্ট টু এপ্লাই ফৰ দ্যাট পোষ্ট তেনেকে দিলা having my B.Ed degree from Delhi University বা having my B.Ed degree from যিকোনো গুৱাহাটী ইউনিভাৰ্সিটি হ'ব পাৰে তেজপুৰ ইউনিভাৰ্সিটি হ'ব পাৰে I have 2 years of experience in teaching primary classes mention কৰিব দিছে experience I possess my own কৰো মোৰ আছে strong communication skills and am computer literate okay আৰু মই কি হয় কম্পিউটাৰ লিটাৰেট হয় মই কম্পিউটাৰ জানো I am confident that I can contribute effectively to your institution আৰু মই ইখিনি আপোনাক মানে কনফিডেন্টলি ক'ব পাৰো যে মই আপোনাৰ স্কুলত ভালকে মানে কি ভাল অৰিহণা যোগাম I am enclosing my detailed resume or biodata for your perusal মানে আপোনাৰ কাৰণে মই কি সুবিধাৰ্থে মই মোৰ বায়োডাটাখন এটাচ কৰি মানে এনক্লোজ কৰি দিছো মানে আপোন তোমাৰ এপ্লিকেশন ফৰ্মৰ লগত ঠিক আছে ঠিক আছে বুজি পাইছা পেৰুজেল মানে হল তোমাৰ ৰিভিউ কৰা চাব পাৰা তাৰ পিছত কি দিলো You may call me for an interview or any date as per your convenience. So আপুনি কল কৰিব পাৰে আৰু মানে যি আপোনাৰ সুবিধাৰ্থে আপুনি মোক ইন্টাৰভিউটো লব পাৰে I shall be able to join my duties at 1 month notice if appointed. আৰু এটো মেনশন কৰি দিলা যে যদি আপুনি মোক সিলেক্ট কৰে মই 1 মাহৰ ভিতৰত জয়েন কৰিব পাৰিম I hope for a positive reply. তো
তো মই আপোনাৰ পৰা এটা পজিটিভ ৰিপ্লাই আশা কৰিলোঁ তাৰপিছত ক্লোজিং দিলা থ্যাংকিং ইউ ইয়োৰ সিনসিয়াৰলি যিকোনো এটা নাম দি দিবা ছোৱালী যদি হয় মিনাল দিবা ছোৱালী লৰা হলে মিনাল হলে ছোৱালী মৃণাল হলে লৰা বুজি পালা স্ট্ৰাকচাৰটো বুজি পালা আৰু ইয়াতে তোমালোকৰ বায়োডাটাখন এনক্লোজ ৰিজিউমে দিলা ঠিক আছে তাৰপিছত নামটো দিলা নিজৰ দেউতাৰ নামটো তাৰপিছত ইয়াতে এডুকেশনাল কোৱালিফিকেশনটো দিলা তাৰপিছত ইন্টাৰেষ্ট এণ্ড হবিজ কি আছে পঢ়াত কি মাৰ্কস আহিলে হেতু দিয়া হ'ল তাৰপিছত তোমাৰ বা ইয়াতে তুমি 10th board বুলি CBSE বুলিও দিব পাৰা 10th board তুমি 10th board আৰু 12ৰ এনেকে এড কৰি দিবা পইণ্ট তোমাৰ কোৱালিফিকেশনত তাৰপিছত ল্যাঙ্গুৱেজ নোন কি জানা সাপোজ আমি এটা অসমীয়া কোনোবাই ফ্ৰেন্স জানে ফ্ৰেন্স দিব তো হিন্দী ইংলিশ আসামিজ আমাৰ পপ জানো এটো তাৰপিছত ওয়ার্ক এক্সপেৰিয়েন্স দিলা ওয়ার্কিং এজ এন ইংলিশ টিচাৰ ফৰ প্ৰাইমেৰী স্কুল এট PQR স্কুল কিবা এটা স্কুলৰ নাম দিলা ডেট প্লেস আৰু সিগনেচাৰ এটো হল তোমাৰ স্ট্ৰাকচাৰটো বুজি পালা জব এপ্লিকেশনৰ স্ট্ৰাকচাৰটো বুজি পাইছা জব এপ্লিকেশনৰ স্ট্ৰাকচাৰটো বুজি পাইছা তোমালোকে বাকি বিলাকে কি হল লাভ বা থাম্বস আপ দি কোৱা যে মেম বুজি পাইছো পাৰিবা পৰীক্ষাত আহিলে জব এপ্লিকেশন কিন্তু 12টো আহিব তোমাৰ কৈ থলো মই আগতে PDF টো নিশ্চয় পাবা আৰু তাৰপিছত আৰু এটা বস্তু তোমালোকক এড কৰো কেতিয়াবা লেটাৰ টু এডিটৰো আহে লেটাৰ টু এডিটৰো সেম সেন্ডাৰস এড্ৰেছ ডেট ৰিসিভাৰস এড্ৰেছ সাবজেক্ট সেলিউটেশন বডি ক্লোজিং টু দিলা তাৰ লগতে তুমি ফ্ৰেজটো এনেকে স্টাৰ্ট কৰিবা থ্ৰু দা এটো এডিটৰৰ কাৰণে হা লেটাৰ টু এডিটৰ তাৰ বডিৰ কাৰণে মই দিছো এডিটৰ through the columns of your esteemed daily এখিনি কমন হ'ব ফ্ৰেজটো I would like to draw the attention of তাৰপিছত তোমালোকে স্টাৰ্ট কৰিব পাৰা তাৰপিছত টপিকটো লিখি দিবা এইটো লেটাৰ টু এডিটৰৰ বডিৰ পাৰ্ট হয় লেটাৰ টু এডিটৰৰ পাৰ্ট হয় বডিত এনেকে লিখিব লাগিব কিন্তু প্ৰিন্সিপাললৈকে নহয় দে এইটো অনলি লেটাৰ টু এডিটৰৰ কাৰণেহে ঠিক আছে তো এতিয়া মই তোমালোকক ৰিডিং কম্প্ৰিহেনশনৰ কিছুমান ট্ৰিক্স কও হা ৰিডিং কম্প্ৰিহেনশনৰ ট্ৰিক্স কও তো শুনা ৰিডিং কম্প্ৰিহেনশনত কি কৰিবা জানানে তোমালোকে প্ৰথম কি কৰিবা ফাৰ্স্ট ৰিডিং কম্প্ৰিহেনশনৰ মই যদি কথা কও ৰিডিং কম্প্ৰিহেনশনৰ যদি মই তোমালোকক কথা কও ৰবা ফাৰ্স্ট তোমালোকে ৰিডিং কম্প্ৰিহেনশনত ফাৰ্স্ট তোমালোকে কোৱেশ্চন কিটা পঢ়িবা নম্বৰ 1 কোৱেশ্চন পঢ়িবা কোৱেশ্চনছ খিনি ৰিড কৰিবা কোৱেশ্চন খিনি পঢ়ি তাৰ পিছতে প্যাসেজটো পঢ়িবা ঠিক আছে যেতিয়া কোৱেশ্চন খিনি আগতে পঢ়ি লবা তুমি গম পাই যাবানে কি কোৱেশ্চন আহিব খুদিছে ঠিক আছে তাৰ পিছত তোমালোকে আনসাৰ খিনি পইণ্ট আউট কৰিবা আন্ডাৰলাইন কৰি লৈ লবা পেন্সিলেদি তাৰ পিছত start writing your answer next যেতিয়া vocabulary question আহিব এতিয়া suppose এনেকুৱা এটা word পালা passage টোত যে সেই word টোৰ meaning টো তুমি বুজিয়ে পোৱা নাই
হেনুকা হৈ যায় কেতিয়াবা তো হেতুৰ পৰা বাচিবলৈ কি কৰিবা তুমি মিনিংটো বাৰ পঢ়িবা আৰু পেছেজটো ৰিড দ্য পেছেজ এটলিষ্ট 3 টাইমছ তিনিবাৰ পঢ়ি ল'বা পটাপট পঢ়িবা স্কিমিং কৰি প্ৰথমতে ডিপছ পুৰা এটা ৱৰ্ড তাৰপিছত স্কেনিং মানে স্কিমিং কৰিবা একদম ফাৰ্ষ্ট কিৱৰ্ডখিনি চাবা তেতিয়া তোমালোকৰ বহুতখিনি হেল্প হ'ব তাৰপিছত ভকেবুলাৰীৰ কাৰণে কি কৰিবা যেহেতু সপ্তা ৱৰ্ডৰ মিনিং আমি জনাটো সম্ভৱ নহয় এইটো ইম্পচিবল সো যেতিয়া আমি সেন্টেন্সটোৰ মিনিংটো বুজিব ট্ৰাই কৰিম ন মানে অৰ্থটো কি ক'ব খুজি আছে তেতিয়া আমি তাৰ মিনিংটো ইজিলি উলিয়াব পাৰিম ঠিক আছে এইটো হ'ল তোমাৰ ৰিডিং এটা ৰিডিঙৰ তোমাৰ আহিব এটা ডিসকাৰ্সিভটো যেনেকুৱা মানে অপিনিয়ন বেসড হ'ব পাৰে আৰ্গুমেন্টেটিভ টোনৰ মানে অথৰে কি ক'ব খুজি সাজেশন এনেকুৱা হ'ব পাৰে যিকোনো টপিকৰ ওপৰত স্পৰ্টছ সায়েন্স বিউটি নলেজ এনেকুৱা টপিকৰ এটা ফেক্চুৱেলটো হয় তোমাৰ ফেক্চুৱেলত য'ত তোমাৰ ডাটা থাকিব ডেটাবিলাক দিয়া থাকিব ফেক্চুৱেলত তোমাৰ কি থাকে যেনেকুৱা ইমান পাৰ্সেন্টেজ ইমান তো তাতে তোমালোকে পুৰা আগতে এগেইন কোৱেশ্চন কেটা পঢ়ি পেছেজ কেটা পঢ়িবা পেছেজ পঢ়ি তাৰ পিছত তুমি আনসাৰখিনি নিজে উলিয়াব পাৰিবা ধুনিয়াকে এতে 20 মাৰ্কস থাকিব টোটাল সো 20 to 20 স্কোৰ কৰা বহুত ইজি যদি ভালকে পঢ়া হয় কম্প্ৰিহেনশন ইজ দা মোস্ট স্কোৰিং পাৰ্ট ঠিক আছে বহুত স্কোৰ কৰিব পাৰি এটো কাৰণ অলৰেডি উত্তৰ কিটা তোমাৰ সন্মুখতে থাকে জাস্ট তুমি পঢ়ি বনাই লিখিব লাগে ক্লিয়াৰ হৈছে কম্প্ৰিহেনশনৰ ডাউট ক্লিয়াৰ পাৰিবা তোমালোকে পাৰিবা কম্প্ৰিহেনশন আহিলে পাৰিবা বাকি বিলাক কি হল পাৰিবানে নাই শুয়ে গ'ল নেকি বহুতে ৰাতিপুৱাৰ পৰা ক্লাছ হৈ আছে তো আজি সো ভকেবুলাৰিটো তুমি বনাই লিখি মানে যেতিয়া পেছেজটো পঢ়িবা ন তুমি মিনিং গুটে সেন্টেন্সটো পঢ়িলে তুমি এনেও ওয়ার্ডটো নেগেটিভ নে পজিটিভ উলিয়াব পাৰিবাই হেতু প্ৰবলেম নহয় হেতু পাৰিবাই আৰু ভকেবুলাৰি যদি ষ্ট্ৰং কৰিব খোজা এটাই উপায় তোমালোকে চেপ্টাৰ বিলাক থাৰা ৰিডিং কৰা বুকৰ যে চেপ্টাৰ বিলাক খুব ভালকে পঢ়া বহুত ওয়ার্ড ষ্টক হ'ব তো এটু তোমালোকৰ আমাৰ হোৱাটসএপৰ তোমাৰ হেৰি হয় কিউআৰটো তোমালোকে স্ক্যান কৰি ল'ব পাৰা যদি জুনে জুনে কৈ আছিল মেম পাৰা নাই কানেক্ট হ'ব প্লিজ এটো কিউআৰটো স্ক্যান কৰি লোৱা মোক হলে কৈ দিবা এবাৰ মই কোৱেশ্চন খিনি লম তোমালোকৰ ফটো খিনি ল'ব মই সাইড কাটি দিছো অলপ জয়েন হোৱা আছে ন ঠিক আছে কি খুদি আছিলা এতিয়া কি হেৰি কাৰ কি কোৱেশ্চন আছে খুদাচোন মোক ৰিভাইজ কেনেকে কৰো ৰিভাইজ বাৰ পঢ়ি কৰিব লাগিব সাপোজ তুমি এটা চেপ্টাৰ সাপোজ আজি ৰংগাস ম্যাৰেজটো কৰিলা তুমি 3 দিন পিছত আৰু এবাৰ পঢ়া ৰিভিজন নকৰিলে কিন্তু লাভ নাই ৰিভাইজ কৰিবই লাগিব উইদাউট ৰিভিজন একো লাভ নহব ঠিক আছে তো আজি ক্লাস পিডিএফ তো ক্লাসৰ পিছতে পাই যাবা ৰাইট আফটাৰ দা ক্লাস you will get the pdf don't worry so কোৱাচোন ক্লাসটো কৰি কেনেকুৱা লাগিল তোমালোকৰ এবাৰ তোমালোকৰ অনুভৱখিনি জানো মোক এবাৰ জনোৱা ভাল লাগিলে নে ক্লাসটো কৰি আজি তোমালোকৰ তোমালোকেও তোমালোকৰ সময় দিছা দিনটো দিয়া ৰাতিপুৱা 8টাৰ পৰা সহজ কথা নহয় তো গতিকে মই ভাবো তোমালোকৰ হেল্প হৈছে নে নাই এতিয়া তোমালোকে মোক কলেহে গম পাম যদি হৈছে বুলি ভাবা তেনে হলে লাভ ইমোজি আৰু জু ইমোজিৰে মোক কোৱা যে মেম বুজি পাইছো বহুত ভাল লাগে ক্লাসটো কৰি Please let me know. কোনোবাই দিছে ভালে লাগিল মেম ইনি আৰু কৈছে আৰু মনৰ পৰা ক বেয়া লাগিছে যদি মুখত কোৱা মোৰ একো নাই বেয়া পাব লগা কাৰণ তোমালোকক মই ফোর্সফুলি ক'ব নোৱাৰো ন ভাল লাগিছে বেয়া লাগিছে ওকে একো নাই সুনীল তোমালোকৰ ষ্টুডেন্ট খিনিৰ ভালৰ কাৰণে আমি সকলোৱে মই আমাৰ গোটেই ফেকাল্টি খিনি লাগি আছে হয়নে না আৰু ক্লাস চলিয়ে থাকিব তোমালোকৰ কালিও আছে মেমে কৰিব তো গটিকে তোমালোকৰ ভালটোই আমাৰ আটাইতকৈ ইম্পৰ্টেন্ট মেইন প্ৰায়োৰিটি ঠিক আছে তো গটিকে তোমালোকৰ কাৰণে আমি ইখিনি নিশ্চয় কৰিম
ওকে সো তোমালোকে পিডিএফ তোমাৰ ক্লাছৰ পিছত দি আছো বহুত ভাল লাগিল তোমালোকক লগ পাই ওকে সো আমি নেক্সট লগ পাম ঠিক আছে নোট ৰাইটিং তোমালোকৰ নাহে নহয় নোট ৰাইটিংটো মই সিলেবাছত পোৱা নাই তোমালোকৰ নোট ৰাইটিংটো পোৱা নাই সিলেবাছত মই সিলেবাছত যি আছে গুটে কভাৰ কৰিছো কম্প্ৰিহেনশনটো কিয় মই বুজাই দিছো কাৰণ কম্প্ৰিহেনশন ইজ মানে অল এবাউট মানে আন্ডাৰষ্টেণ্ডিংৰ ওপৰত তুমি নিজৰ মানে বুজি পালেহে আন্ডাৰষ্টেণ্ডিংটো থাকিলেহে পাৰিবা কম্প্ৰিহেনশনটো চেক কৰে তোমাৰ ইংলিশ বুজি পোৱা নে নোপোৱা তুমি লিখিব পাৰা নে নোৱাৰা হেতুৱে ঠিক আছে নোট ৰাইটিং তোমালোকৰ সিলেবাছত নাইতো ক'ত মই পোৱা নাই দেখোন নোট ৰাইটিংটো পোৱা নাই মই সিলেবাস চেক কৰি তোমালোকক কৰাই আছো তো তোমালোকৰ आर्टिकल स्पीच और क्या रिपोर्ट जॉब एप्लीकेशन लेटर टू एडिटर एखिनि इम्पोर्टेंट হয় তাৰ ফালৰ পৰাই মই গুটেখিনি তোমালোকক PYQ চাইছিলো মই যেনেকে ধৰিলা ঠিক আছে তেনেকে আমি গটিকে মই কৰালো তোমালোকক আই হোপ মই ভাবু তোমালোকৰ বহুতখিনি হেল্প হল সো আজিলৈ ইয়াতে এৰিলো তোমালোকৰ এক্সাম কেনেকুৱা হল মোক জনাবা বহুত তোমালোকক শুভকামনা থ্যাংক ইউ তোমালোকে ইমান টাইম ক্লাছটো ধৈৰ্য সহকাৰে তোমালোকে চালা তোমালোকক নিশ্চয় লগ পাম নেক্সট ইয়াৰটো হয়নে নহয় সো অল দ্য বেষ্ট সো বাই ফৰ নাও থ্যাংক ইউ